স্যার স্যার 247 যেহেতু বিলৰ কথা স্যার আহিছে ফিচাৰী ডিপাৰ্টমেণ্টে কন্ট্ৰাক্ট দিয়াৰ নামত 247 টকা স্যার দুৰ্নীতি কৰি আছে বিলৰ নামত উন্নয়নৰ নামত লাখ লাখ টকা দুৰ্নীতি কৰি আছে ফিচাৰী ডিপাৰ্টমেণ্টে এই বিষয়ে ফিচাৰী চৰকাৰক দৃষ্টি আকৰ্ষণ কৰিব গাঁৱৰ বিষয় এইটো অনাৰেবল মিনিষ্টাৰ কমলেশ্বৰ দেৱপুৰ কাষ্ট 247 সাপ্লিমেন্টারি মাননীয় অধ্যক্ষ মহোদয় মই প্ৰশ্নৰ উত্তৰটো মই পালো ইতিমধ্যে আমি দেখা পালো যে বৰ্তমান গভৰ্ণমেণ্টে 2016 পৰা আজিলৈ প্ৰায় 20 লাখ PMI ঘৰ অলৰেডি কমপ্লিট কৰিলে অধ্যক্ষ মহোদয় তাৰ মাজত দেখা পালো যে 24-25 আৰু এডিশনাল 5,18,381 চেংচন হৈছে অধ্যক্ষ মহোদয় 19 তাৰিখে আমি গোটেইকেইটা MLA হাতকি আছিলো প্ৰায় প্ৰত্যেকটা সমষ্টিত PMI ঘৰৰ ফাৰ্ষ্ট ইনষ্টলমেণ্ট ৰিলিজ কৰা হৈছে 3,88,000 যদিও আমাৰ দেৱদত্ত শইকীয়া ডাঙৰীয়া আছে কিছুমান সমষ্টিৰ সিহঁতৰ ভোটাৰে বেছি পাইছে কিছুমানে ঠিকে আছে আৰু আমাৰ কথাটো হৈছে অধ্যক্ষ মহোদয় তাৰমানে মোৰ প্ৰশ্নটো হৈছে মাননীয় মন্ত্ৰীলৈ যে কথাটো হৈছে কি আমাৰ যেতিয়া আগতে যিখিনি জিঅ'টেক হৈছিল জিঅ'টেক কৰাৰ ক্ষেত্ৰত আমি যিটো চালো কেতিয়াবা ঘৰ এটা গৰু ঘৰ এটা দেখাই কেনে জিঅ'টেক কৰি কেনে সিহঁতক ঘৰ দিয়া হৈছে কিন্তু পক্ষান্তৰে আমি যদি চাওঁ কিছুমান ঘৰ এনেকুৱা আছে যে সিহঁতৰ চাৰিটা ভাই চাৰিটা পৰিয়াল হয় আলাদা আলাদা হৈছে চাৰিটা ভাই আলাদা আলাদা থাকে ঠিক আছে কিন্তু এজনৰ নামে জিঅ'টেক হৈছে এইটো কাৰণে বাকী তিনিজনে ঘৰখিনি চাৰিজনে ঘৰখিনি পোৱা নাই এই ক্ষেত্ৰত ব্যৱস্থা লোৱা হয় আৰু যাতে এইবাৰ হয়তো বা জীৱিকা চকী লগোৱা হৈছে এই যে গৰু ঘৰ দি কেনে 2 নম্বৰে যিটো হেৰি হৈ থাকে এই ক্ষেত্ৰত চৰকাৰে যাতে কঠোৰতাৰে যাতে দমন কৰে এইটো কাৰণে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাইছো অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে আমাৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত যি আমি সফলতা লাভ কৰিছোঁ ভাৰতবৰ্ষৰ ভিতৰত এক উল্লেখযোগ্য স্থানত আছোঁ কাৰণ কিয় যেহেতু ইতিমধ্যে তেখেতে প্ৰকাশ নিজে জনালে ইতিমধ্যে আমাক 20 লাখ ঘৰ 20,40,000 ঘৰ আমাৰ প্ৰদান কৰিছিলে আৰু 20,40,000 ঘৰৰ ভিতৰত আমি ইতিমধ্যে প্ৰায় 19,96,000 ঘৰ আমি ইতিমধ্যে সম্পূৰ্ণ কৰিছোঁ আৰু হয়তো 4,000 ঘৰ কমপ্লিট কৰিলে হয়তো আমি 20 লাখ সম্পূৰ্ণ হ'বগৈ 2-4 দিনৰ ভিতৰত তাৰপিছত আমাক পুনৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেতিয়া তৃতীয়বাৰৰ কাৰণে দায়িত্ব ল'লে তেখেতে কৈছিলে যে সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমতো পুনৰ ঘৰ প্ৰদান কৰা হ'ব আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই নিজে ভাৰত চৰকাৰৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ লগত আৰু গ্ৰাম্য উন্নয়ন মন্ত্ৰী ডাঙৰীয়াৰ আলোচনা কৰাৰ অন্তত আমাক তেতিয়া প্ৰথম পৰ্যায়ত 1,71,000 ঘৰ প্ৰদান কৰিছিলে পৰৱৰ্তী সময়ত আমাৰ মাননীয় শিৱৰাজ সিং চৌহান ডাঙৰীয়া ভাৰত চৰকাৰৰ মন্ত্ৰী তেখেতে আহি পেলাই আমাক পুনৰ প্ৰায় 4 লাখ অৰ্থাৎ 3,85,000 ঘৰ আমাক প্ৰদান কৰিলে আৰু আমি এতিয়া ভাৰত চৰকাৰক আমি আবেদন জনাইছোঁ যিহেতু আমাৰ 27 লাখ ৱেইট লিষ্টত নাম আছিলে আৰু যিহেতু 24 লাখৰ কাম চলি আছে বাকী 3 লাখ ঘৰ আগন্তুক দিনত নিশ্চিত ওপৰত দিম বুলি ইতিমধ্যে ঘোষণা কৰিছে ইয়াৰ পিছতো আমি এটা লক্ষ্য ৰাখিছোঁ যে বহু সময় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হওক বা আমি যেতিয়া যাওঁ সভা সমিতি যাওঁ বহু মানুহে আমাক কয় যে ঘৰ পোৱা নাই এই ঘৰ পোৱা নাই এই যিটো কাৰণ এই বিষয়টো লৈ পেলাই যেহেতু 2011 চনত তালিকাখন প্ৰস্তুত কৰা হৈছিলে সেই প্ৰস্তুত কৰাৰ সময়ত বহু মানুহে তেতিয়া কি কৰিলে তেওঁলোকৰ ঘৰত গৈ পেলাই জিঅ'টেক নকৰাৰ পিছত বহু প্ৰকৃত দুখীয়া বঞ্চিত হৈ আছিলে পৰৱৰ্তী সময়ত 2018 চনত পুনৰ আমি ছাৰ্ভে কৰিছিলোঁ ছাৰ্ভে আমাৰ আৰম্ভ ঠিক কিছুদিন যোৱাৰ পিছতে 19 চনৰ যিটো লোকসভা নিৰ্বাচন আহিলে লোকসভা নিৰ্বাচনৰ বাবে কোড অফ কণ্ডাক্ট লাগিলে যাৰ ফলত এতিয়াও কিছু নাম ৰৈ গ'ল যাৰ কাৰণে এইবাৰ আমি সিদ্ধান্ত লৈছোঁ যে আগন্তুক দিনত আমি তৃতীয়বাৰৰ কাৰণে ছাৰ্ভে কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ আমাৰ ইতিমধ্যে যোৱা 16 তাৰিখৰ পৰা জীৱিকা সখীসকলক আমি দায়িত্ব দিছোঁ আৰু ঘৰে ঘৰে গৈ তেওঁলোকে যাতে ছাৰ্ভে যাতে কৰে আৰু এই ছাৰ্ভে কৰাৰ সময়ত মই বিধায়কসকলক আহ্বান জনাম যে আমাৰ যিহেতু এখন অৰুণোদয়ৰ ক্ষেত্ৰত আমাৰ PS লেভেলত এখন নটিফাইড আমাৰ সমিতি আছে জিলা আয়ুক্তসকলে এই সমিতিখনৰ কথা জানে গতিকে জীৱিকা সখীসকলে যদি আগন্তুক দিনত আমি যদি সহায় কৰিবলগীয়া পুনৰ ষ্টাফ প্ৰয়োজন হয় আমাৰ নটিফাইড যিখন সমিতিখনেই হওক বা বিভিন্ন ধৰণৰ গাঁৱৰ অঞ্চলৰ মানুহে হওক বা আমাৰ বিধায়কসকলে হওক বা যিসকলে তেওঁলোকে ভাবে যে নহয় এওঁলোকে পাব লাগে সেইসকল ঘৰত নিয়াৰ ক্ষেত্ৰত যাতে সহায়টো কৰে মই তাক আহ্বান জনাইছোঁ মই আশা ৰাখিছোঁ যে এই তৃতীয় ছাৰ্ভেৰ পিছত
তেনে কোনো এজন দুখীয়া মানুহ যাতে বঞ্চিত হৈ নাথাকে। আৰু আমি যিহেতু ইতিমধ্যে ভাবিছোঁ যে 30টাকৈ আমি ঘৰ আমি দিব পাৰিম, গতিকে আৰু supplementary আছে। মন্ত্ৰী মহোদয়, স্যার আমার স্যার মন্ত্ৰী মহোদয়, সেল্ফ সাৰ্ভে এপ এটা আছিলে, তার বহু supplementary আছে। কুৱেশ্যনতো supplementary আছে। এইটো আপুনি Please. কাৰণ বহুত Please, honorable member. কিন্তু মোক এই যিটো আমাৰ Second supplementary. আমাৰ এখেতৰটো না টাইপটো Question আৰু, question আৰু। কি আছিলে ইতিমধ্যে আমি দেখা পালো মাননীয় মুখ্যমন্ত্ৰীৰ বলিষ্ঠ নেতৃত্বত ইমানখিনি ঘৰ পাবলৈ আমি সক্ষম হৈছো আৰু নতুনকৈ জিঅ'টেক হৈ আছে। এইটো আমি গভৰ্ণমেণ্টক ধন্যবাদ জনাইছো, মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতি আমাৰ কৃতজ্ঞতা জ্ঞাপন কৰিছো। মই মন্ত্ৰীমণ্ডলীৰ পৰা এটা কথা জানিব বিচাৰিছো যে 20 বছৰ আগতে যিখিনি ঘৰ ধোৱা হৈছে, 20 বছৰ আগতে যিখিনি ধোৱা হৈছে, এতিয়া ঘৰখিনি পুৰণা হৈ গৈছে, প্ৰায় এইখিনি অৱস্থাতে বেয়া হৈ আছে। জিঅ'টেকত যেতিয়া যায়, জিঅ'টেক নহয়, বিকজ অফ দ্যাট সিহঁতে ঘৰ আগতে পাই গৈছে। এই ক্ষেত্ৰত মাননীয় মন্ত্ৰীলৈ মই অনুৰোধ কৰিম এই ক্ষেত্ৰত কিবা ব্যৱস্থা লোৱা হ'ব নেকি, কাৰণ আগৰ ঘৰ হৈছে বহুত পুৰণি হৈ গৈছে আৰু বৰ্তমান দিনৰ চৰকাৰৰ যিটো মানসিকতা, চিন্তাধাৰা, ইমানখিনি ঘৰ দিয়াৰ কাৰণে যিটো প্ৰচেষ্টা, এই ক্ষেত্ৰত যাতে পজিটিভ মেণ্টেলিটিৰে যাতে ব্যৱস্থা লয় মই অনুৰোধ জনাইছো। দুটা বিষয়, যিহেতু সেই ঘৰবোৰ পুৰণা হোৱা নাই, কাৰণ কিয় আমি এই ঘৰ দিয়া কাম আৰম্ভ কৰিছোঁ 2016 চনৰ পৰা। প্ৰধানমন্ত্ৰীয়ে দায়িত্ব লৈছে 2014 চনত, আৰু তাৰপিছত প্ৰধানমন্ত্ৰী দেখিছে যে পূৰ্বৰ যি ৭৫,০০০ টকাৰ ঘৰ আছিলে সেইটো ঘৰ হ'ব নোৱাৰে, ষ্ট্ৰাকচাৰ হ'ব পাৰে, আৰু সেইকাৰণে প্ৰধানমন্ত্ৰী ডাঙৰীয়া তেওঁ কি কৰিলে যে 1,30,000 টকা আৰু 21,000 টকা সৰ্বমুঠ 1,51,000 একোটা গৃহ প্ৰদান কৰিলে। গৃহ প্ৰদান কৰাৰ পিছত তেওঁ দেখিলে যে এইটো মানে ঘৰ হোৱা নাই, এইটো ঘৰ হ'ব লাগিব, তাত পানী লাগিব, তাত শৌচালয় লাগিব, ইলেক্ট্ৰিচিটি লাগিব, সম্পূৰ্ণ বিষয় লাগিব, যাৰ কাৰণে মোদী ডাঙৰীয়াৰ চিন্তা চৰ্চা সি কনভাৰ্টে হাউচ টু এ হোম। এতিয়া সেই হোমবোৰ যিহেতু আমি 16 চনৰ পৰা বা এতিয়াও কিছুমান বনাই আছোঁ, আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ যে কোনো মানুহ যাতে আমাৰ লিষ্টত থকা মানুহ, কাৰণ কোনো মানুহৰ নাম কাটিব নোৱাৰে। এই ক্ষেত্ৰত আপুনি এটা কথা কৈছিলে যে বহুত ধনী মানুহৰ নাম আছে বুলি কৈছিলে। ধনী মানুহৰ নাম যদি আছে, দোষী এইটো আমি, কাৰণ কিয় যে আমাৰ গাঁও সভা হৈ থাকে, গাঁও সভাত যদি আমি প্লেচ কৰোঁ যে নহয় অমুক মানুহজনে পাবলগীয়া নহয়, তেতিয়া নামটো আমি কৰ্তন কৰিব পাৰোঁ। কিন্তু আমাৰ বিভাগৰ কোনোবাই এখন চিঠি লিখাৰ লগে লগে আমি পোনপটীয়াকৈ কৰ্তন কৰিব নোৱাৰোঁ। গতিকে গাঁও সভা পাতি যদি কোনোবা নাপাবলগীয়া মানুহে যদি পাই আছে, এতিয়াও সেইটো প্ৰভিজন আছে, আমি এই ঘৰটো কেঞ্চেল কৰিব পাৰোঁ। ছাৰ্ভেৰ ক্ষেত্ৰত আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে অন্বেষা নামৰ এটা নতুন আমি মুকলি কৰিম, আমি হয়তো 26-27 তাৰিখ মানে মুকলি কৰিম যে কিবা কাৰণত জীৱিকা সখীগৰাকী হয়তো ঘৰত যোৱা নাই। সেই ক্ষেত্ৰত যাতে আমি প্ৰতিগৰাকী বিধায়কে, প্ৰতিগৰাকী সমাজ সচেতকে যাকে আমি নিজে সেইসকল দুখীয়াৰ মানুহৰ গৈ দৰকাৰ হ'লে ছেকেণ্ড টাইম হৈ যাওক, এবাৰ হয়তো জীৱিকা সখী লৈছে, এবাৰ নিজে চেল্ফ ছাৰ্ভে কৰি নিজৰ ঘৰৰ ফটোটো লৈ পেলাই, নিজৰ ফটোটো তুলি পেলাই জিঅ' টেগিং কৰি পেলাই, আৰু এই ক্ষেত্ৰত সকলোৱে যাতে 21টা পলিটিকেল লাইন দুখীয়াক আমি সকলোৱে সহায় কৰিব লাগে। আপোনালোকেও যাতে আগন্তুক দিনত এছেম্বলি যিহেতু শেষ হ'বগৈ, যিসকলৰ ঘৰ দুখীয়া ঘৰ সহায় কৰে। আগতে অনলাইন হোৱা নাছিলে, সেইটো কাৰণে আজি অনলাইনত নহয় সোমাই যায়, আগতে এটা ঘৰ ল'বলৈ দিব লগা হৈছে। এই পৰিৱৰ্তনটো হৈছে, যিটো মানুহৰ এটা উৎসাহ এটা হৈছে। আৰু অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক এটা অনুৰোধ জনাব বিচাৰিছোঁ, যিহেতু PMI ঘৰৰ গোটেই ব্যৱস্থা পৰিৱৰ্তন কৰি মুখ্যমন্ত্ৰী মহোদয় বা মন্ত্ৰী মহোদয়ে সেল্ফ জিঅ' টেগিং আৰু জীৱিকা সখীৰ জৰিয়তে জিঅ' টেগিং কৰাই আছে। সময়টো অলপ কম হৈছে, মই আপোনাৰ জৰিয়তে অনুৰোধ কৰাইছোঁ যে অলপ এক্সটেনশ্যন দিব লাগে, জিঅ' টেগিঙৰ সময়সীমাটো অলপ বঢ়াই দিলে ভাল হ'ব। মিনিষ্টাৰ উত্তৰটো দিবলৈ দিয়ক। অধ্যক্ষ ডাঙৰীয়া, এই বিষয়টো হয় মই উপলব্ধি কৰিছোঁ, গতিকে আমি নিশ্চিত ৰূপত আগন্তুক দিনত কেইদিনমান আমি বঢ়াই দিম। ঠিক আছে। আব্দুল বাতিল অধ্যক্ষ মহোদয়, সময় বৃদ্ধিৰ কাৰণে ক'ব বিচাৰিছোঁ, সময় বৃদ্ধি কিবা থাকিলে লিখি দিব, জনাই দিব। অহা 7 তাৰিখ আছে, যদি আৰু বঢ়াই দিয়ে কনচালটেশ্যন পাতিবনে নাই? সন্মানীয় অধ্যক্ষ মহোদয়ৰ জৰিয়তে মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছো যে আমাৰ যিখিনি জীৱন চকী বাছনি কৰি গাঁওবিলাক এলটমেণ্ট কৰা হ'ল, তাতে বাছনি কৰাৰ ক্ষেত্ৰত কোনো সমিতি আছিল নেকি? যদি আছিল, সেই সমিতিৰ জৰিয়তে জীৱন সখীবিলাকক বাছনি কৰা হ'ল নে নাই, বা গাঁওখিনি এলটমেণ্ট কৰা হ'ল নে নাই, এই কথাটো জানিব লাগে। আৰু এটা বস্তু এই হাউচৰ পৰা স্পষ্ট মেছেজ যাব লাগে যে যিকোনো কাৰণতে যোগ্য হিতাধিকাৰী যাতে PMIৰ ঘৰৰ পৰা বাদ পৰি নাযায়, তাৰ কাৰণে এটা ষ্ট্ৰং মেছেজ যাব লাগে। তাৰ কাৰণে সৰু সুৰা গ্ৰাছৰুট লেভেলত সৰু সুৰা বোলে মোৰ তাৰ লগত ভাল নহয়, অমুকৰ লগত ভাল নহয়, সেই বুলি জিঅ' টেগিঙৰ পৰা যাতে বাদ পৰি নাযায়, তাৰ কাৰণে এটা ষ্ট্ৰং মেছেজ আমাৰ হাউচৰ পৰা যাব লাগে।
আৰু কোনো এজন যোগ্য হিতাধিকাৰী যাতে বাদ পৰি নাযায় আৰু জীৱন সখী বাছনিৰ Honorable ক্ষেত্ৰত Minister. কোনো বাছনি সমিতি আছিল নেকি, যদি আছিল তাকে বাছনিৰ সমিতিৰ জৰিয়তে বাছনি কৰা হৈছে নেকি? কোনো সমিতি নাই, আমি জীৱিকা সখীসকলক দায়িত্ব প্ৰদান কৰিছোঁ আৰু মই এই বিধানসভাৰ পৰা কৈছোঁ, যিহেতু আমি সময় বঢ়াই দিম আৰু যিহেতু নিৰ্বাচন আমি সকলোৱে বিচাৰিছোঁ, পঞ্চায়ত নিৰ্বাচন সকলোৱে বিচাৰিছোঁ, আমি আশা ৰাখিছোঁ যে 5 তাৰিখে আগতে যদি ঘোষণা কৰে নিৰ্বাচনী আয়োগে, তেতিয়াহ'লে হয়তো 4-5 মে'ৰ ভিতৰত নিৰ্বাচনটো শেষ হ'বগৈ। গতিকে আমি আশা ৰাখিছোঁ যে অন্ততঃ 2 তাৰিখলৈ যদি আমি বা 1 তাৰিখলৈ যদি টাইমটো বৃদ্ধি কৰিব পাৰোঁ, তেতিয়া আজি আমি নটিফিকেশ্যন ইছ্যু কৰিম। আৰু মই লগতে এইটোও কৈছোঁ যে কোনো জীৱিকা সখীয়ে যদি ইচ্ছাকৃতভাৱে যদি কোনো মানুহৰ ঘৰত নাযাই পেলাই তেওঁৰ নামটো যদি ৰেজিষ্টাৰ্ড নকৰে, তেতিয়া তেওঁক আগন্তুক দিনত আমি তেওঁৰ কাৰ্যৰ পৰা তেওঁক আমি সলনি কৰি দিম বা কাৰ্যৰ পৰা ড্ৰপ কৰি দিম, যি জীৱিকা সখীয়ে নহওক কিয়। আৰু এই ক্ষেত্ৰত মই আপোনালোকক আহ্বান জনাইছোঁ, আমি 27 তাৰিখে এইটো আমি মুকলি কৰি দিম অন্বেষা যিটো আমাৰ পৰ্টেল, আৰু সেই অন্বেষা পৰ্টেলৰ জৰিয়তে আপোনালোকেও যাতে বিধানসভা যিহেতু শেষ হ'ব, আপোনালোকে আগন্তুক 2 তাৰিখ বা 1 তাৰিখলৈ যাতে দুখীয়াসকলক যাতে সেৱা কাৰ্যত নিয়োজিত হয়, তাৰ কাৰণে বিনম্ৰতাৰে Thank আহ্বান you. জনালোঁ। Question number 248, Sri Dharmeswar Kumar. Honorable Minister, উত্তৰসমূহ সদনৰ মধ্যে দিয়া আছে এইটো কথা মই। supplementary. অধ্যক্ষ মহোদয়, আপোনাৰ যোগেদি আমাৰ মাননীয় পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন মন্ত্ৰী মহোদয়ক মই অৱগত কৰিব বিচাৰিছোঁ আৰু তেখেতৰ পৰা জানিব বিচাৰিছোঁ, বিগত চৰকাৰসমূহৰ দিনতকৈ আমাৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী আমাৰ সন্মানীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ বাগানৰ চাহ বাগিচাসমূহত, অৰ্থাৎ বিশেষকৈ মোৰ সোণাৰী সমষ্টি, যিহেতু ভালে সংখ্যক উন্নয়নমূলক কাম কৰি থকা হৈছে, বহুতো আঁচনি ৰূপায়ণৰ কাৰণে গুৰুত্ব দিছে। গতিকে তেনেকুৱা এটা সময়তে আমাৰ চাহ বাগিচা ৰাস্তাসমূহ নিৰ্মাণ কৰিছে, সমূহীয়া সাংস্কৃতিক কেন্দ্ৰ হিচাপে Questionটো কৰক। নিৰ্মাণ কৰা হৈছে। কিন্তু আজি আমাৰ এই সোণাৰী সমষ্টি চাহ বাগিচাৰ এলেকাত যিহেতু আৱাস গৃহ হিচাপে প্ৰধানমন্ত্ৰী অৰ্থাৎ PMAY আঁচনিৰ অধীনত চাহ শ্ৰমিকসকলৰ আৱাস গৃহ নিৰ্মাণৰ বাবেও চেষ্টা কৰা হৈছে। কিন্তু বৰ্তমান আমাৰ সোণাৰী সমষ্টিত কিমান সংখ্যক চাহ বাগিচা লাইনত থকা লোকসকলৰ গৃহ নিৰ্মাণ কৰা হ'ল আৰু কিমান সংখ্যক কৰিবলৈ বাকী আছে, আৰু তাৰ বিষয়ে আমাৰ মাননীয় মন্ত্ৰী মহোদয়ৰ পৰা জানিলে নিশ্চয় ভাল পাম আৰু তেখেতক বিশেষভাৱে অনুৰোধ জনাইছোঁ যাতে আমাৰ চাহ বাগানৰ লোকসকলক গৃহ নিৰ্মাণৰ কাৰণে কেনেধৰণে পদক্ষেপ লৈছে। Honorable Minister. অধ্যক্ষ ডাঙৰীয়া, অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যি আমাৰ বাগানসমূহত যি কাম কৰা হৈছে, তাৰ ভিতৰত মই যদি কওঁ এক উল্লেখযোগ্য কাম, সেই কামটো হৈছে কি যে বাগান যিহেতু আমাৰ লিজত দিয়া থাকে, পূৰ্বতে বাগান এলেকাত আমি কোনো ধৰণৰ কনষ্ট্ৰাকশ্যন কাম কৰিব পৰা নাছিলোঁ। আমি জনাইছোঁ যে যিহেতু বাগান অঞ্চলত দুখীয়া মানুহ থাকে, গতিকে সেই দুখীয়া মানুহক যিহেতু ঘৰ দিয়াৰ কাৰণে আমাৰ টপ প্ৰায়ৰিটি প্ৰধানমন্ত্ৰী ডাঙৰীয়া বা মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে, এই ক্ষেত্ৰত আমাৰ বহুত জটিলতা আহিছিলে পূৰ্বতে যে বাগান অঞ্চলত মেনেজাৰসমূহে বা মালিকসমূহে ঘৰ বনাব নিদিয়ে। এতিয়া মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সকলো আয়ুক্তসকলৰ জৰিয়তে বাগান মেনেজমেণ্টৰ লগত কথা পাতি ইতিমধ্যে প্ৰত্যেকটো লাইনত বাগানৰ প্ৰত্যেকটো লাইনত, কাৰণ আমি গৃহৰ সলনি গৃহ বনাম, গতিকে গৃহৰ সলনি যিহেতু গৃহ বনাম, গতিকে এই ক্ষেত্ৰত আপত্তি কৰিব নালাগে বুলি আহ্বান জনোৱাৰ পিছত সমগ্ৰ অসমৰ বাগানসমূহে আমাক সঁহাৰি জনোৱাৰ পিছত এতিয়া প্ৰত্যেকখন বাগানৰ যিমান ঘৰ আছে আগন্তুক আমি কেঁচা কৰিম। ঠিক তেনেকুৱাকৈ আমি সোণাৰীত দেখিছোঁ, সোণাৰীত আমি এতিয়ালৈ ৩,৪২২টা বাগান অঞ্চলত আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ বনোৱাটো এক উল্লেখযোগ্য সফলতা, কাৰণ পূৰ্বতে এনেকুৱাকৈ সমগ্ৰ অসমতে আমি ঘৰ বনাব পৰা নাছিলোঁ। কিন্তু এতিয়া আমি তেনেকুৱাকৈ ৩,৪০০ যিহেতু সোণাৰীত বনাইছোঁ, তেনেকৈ অসমৰ প্ৰতিখন বাগানতে প্ৰতিটো লাইনত থকা ঘৰসমূহে আমি পকী কৰা আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। আৰু সেইকাৰণে মই বাগানৰ লগত জড়িত বিধায়কসকলক আহ্বান জনাইছোঁ, তেওঁলোকে কাইলৈৰ পৰা গৈ পেলাই যাতে এই ছাৰ্ভে কাৰ্যত জড়িত থকাসকলক যাতে সহায় কৰে, তাকে মই আহ্বান জনাইছোঁ। Sri Devabrat Sakia. মাননীয় অধ্যক্ষ মহোদয়, মন্ত্ৰী মহোদয়ৰ যোগেদি তেখেতক আৰু চৰকাৰক মই ধন্যবাদ জনাইছোঁ। তেখেতসকলে
সকলোকে আৱাস দিয়াৰ বাবে যি চেষ্টা কৰি আছে মহোদয় গোটেই ভাৰতবৰ্ষত মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্টে এটা সেলফ লোডিং এপ ব্যৱহাৰ কৰে তাত জীৱিকা সখী বা পশু সখী বা কাকো নালাগে যাক গৃহ লাগে তেওঁ নিজেই আবেদন কৰিব পাৰে মুখ্যমন্ত্ৰী মহোদয় পলাশবাৰীত এনেকৈ আবেদন কৰিব পাৰিব বুলি ক'লে কিন্তু সেই এপটো অসমত কিয় উপলব্ধ কৰা হোৱা নাই আৰু একমাত্ৰ জীৱিকা সখীসকলৰ যোগেদি কৰি কিয় কৰা হৈছে এই এপটো কেতিয়া আহিব হেতু জানিব বিচাৰো আৰু বহুত মানুহে ঘৰৰ কাৰণে ৰৈ আছে হেতু স্বীকাৰো কৰিছে 20 লাখতকৈ অধিক এতিয়াও দিবলৈ আছে তেনে ক্ষেত্ৰত যদি কোনোবাই নিজাববীয়াকৈ অলপমান ভেটিটো বনাই লৈছিল তেনে ধৰণৰ মানুহখিনি আৰু বাকিখিনি কৰিব পৰা নাই সেই গতিকে তেখেতসকলক এনেকুৱা ঘৰলৈ আনিবলৈ যেটো গাইডলাইনটো মডিফাই কৰাৰ বাবে পদক্ষেপ ল'ব নেকি এই কথাও জানিব বিচাৰিছো Honorable Minister. অধ্যক্ষ ডাঙৰীয়া ইতিমধ্যে দেৱব্ৰত শইকীয়া ডাঙৰীয়া যিখিনি কথা কৈছে যে পূৰ্বতে এনেকুৱা এটা হেৰি আছিল কিয় উপলব্ধি কৰা হোৱা নাছিলে আমি এইকাৰণে কৰা হোৱা নাছিলে সেই সময়ত যিহেতু আমাৰ ৱেট লিষ্ট আমাৰ যিহেতু প্ৰায় 27-28 লাখ ৱেট লিষ্ট আছিলে আমি সেইবোৰ সম্পূৰ্ণ নকৰাকৈ যদি পুনৰ যদি আমি একোখন যদি তালিকা বনাওঁ তেতিয়া আমাৰ মাজতে এটা বিসংগতি আহিবগৈ যাৰ কাৰণে আমাৰ ৱেট লিষ্টত নম্বৰ শেষ হোৱাৰ পিছত আমি ইতিমধ্যে কৈছোঁ যে জীৱিকা সখীৰ জৰিয়তে আমি কৰাই আছোঁ কাৰণ জীৱিকা সখীৰ জৰিয়তে এইকাৰণে কৰাই আছোঁ যে জীৱিকা সখীসকলে তেওঁলোকে যিহেতু মহিলা আৰু মহিলাসকলক গৈ পেলাই কথা পাতিব পাৰিব তাত কোনো ধৰণৰ ৰাজনীতিৰ কথা নাহে ইয়াৰ উপৰি আমি 27 তাৰিখ মানে আমাৰ যি অন্বেষা যিখন আমাৰ পৰ্টেল সেই পৰ্টেলটো আমি মুকলি কৰি দিম গতিকে সেই পৰ্টেলৰ জৰিয়তে আমি আগন্তুক দিনত সকলোকে এইটো আমি সকাহ দিব পাৰিম মই ধন্যবাদ জনাইছোঁ আপোনাক যে আপুনি যিটো চৰকাৰৰ এইখিনি কাম কাজ প্ৰশংসা কৰিছে ইমান ঘৰ আৰু আগন্তুক দিনতো এটা ঘৰৰ যাতে ৰৈ নাযায় তাৰ কাৰণে আমি ব্যৱস্থা কৰিব লাগিব কিন্তু মই প্ৰধানমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাম এইকাৰণে যে কাচ্চা হাউচ বুলি যিটো কনচেপ্ট ভাৰত চৰকাৰৰ সেই কনচেপ্টৰ তালিকাত আমাৰ অসমৰ তিনপাতৰ ঘৰবোৰ নাছিলে পূৰ্বতে আমি যেতিয়া জনালোঁ যে আমি অসমৰ মানুহ একেবাৰে মানে কিছু যদিও দুখীয়া মানুহ আছে অতি দুখীয়া মানুহ আছে কিন্তু সাধাৰণতে ঘৰটো বনাব পৰা ক্ষমতা সকলোৰে আছে যাৰ কাৰণে সকলোৱে তিনপাত ব্যৱহাৰ কৰে কিন্তু পূৰ্বতে তিনপাত থাকিলে তেওঁলোকে কাচ্চা হাউচৰ কনচেপ্টত ধৰা নাছিলে কিন্তু আমি যেতিয়া ভাৰত চৰকাৰক আহ্বান জনোৱাৰ পিছত অসম আৰু ত্ৰিপুৰাক তিনপাত থকা ঘৰবোৰ কাচ্চা হাউচৰ কনচেপ্টত আনিলে যাৰ ফলস্বৰূপে আমাৰ কেইবা লাখ মানুহে ঘৰ পাব কিন্তু এই ক্ষেত্ৰত এটা কণ্ডিশ্যন ধৰি দিছে যদি তেওঁলোকৰ যদি হাফ ৱাল যদি আছে বা পকী ৱাল যদি তেওঁলোকৰ আছে তেতিয়াহ'লে সেইটো কাচ্চা হাউচত অন্তৰ্গত নহ'ব বুলি তেওঁলোকে আমাক চৰ্ত ধৰি দিছে যাৰ ফলস্বৰূপে কাৰোবাৰ হয়তো তিনপাত আছে কিন্তু তেওঁলোকৰ হয়তো হাফ ৱাল দিয়া আছে হাফ ৱাল দিয়া থকাসকলে আগন্তুক ঘৰ নাপাব কাৰণ এবাৰ যিহেতু ভাৰত চৰকাৰে আমাক ত্ৰিপুৰা আৰু অসম মডেলটো যিহেতু আমাক তেওঁলোকে এক্সাম কৰিছে ইয়াৰ পিছত পুনৰবাৰ যদি আমি যদি আকৌ কওঁ যে নহয় যাৰ আছে হাফ ৱাল আছে পিছত আমি ক'ব লাগিব যাৰ ফুল ৱাল আছে তেওঁলোকক দিব লাগিব গতিকে সেইকাৰণে এতিয়া এইখিনি হৈ লওক আমাৰ পৰৱৰ্তী সময়ত আপোনাৰ বিষয়টো চিন্তা কৰিম Sir Sanjay Kisan. কথাটো নাহিল নকলে অধ্যক্ষ ডাঙৰীয়া মই এটা কথা জানিব বিচাৰিছোঁ যে চাহ বাগিচাসমূহত যথেষ্ট লোক ভূমিহীন আছে আৰু তেওঁলোকে আচলতে এই ঘৰৰ পৰা বঞ্চিত হৈছে দ্বিতীয়তে বহু এনে মানুহ আছে যিবিলাক লোক কোনোমতে গেজিং লেণ্ডবিলাকত আছে আৰু এই গেজিং লেণ্ডবিলাক আচলতে ঘৰ বনাবলৈ দিয়া নহয় তো গতিকে ইয়াৰ কাৰণে চৰকাৰে বা মন্ত্ৰী মহোদয়ে কিবা ডাঙৰ ব্যৱস্থা ল'ব নেকি আৰু দ্বিতীয়তে অধ্যক্ষ ডাঙৰীয়া আমি সকলোৱে জানো যে আজি বছৰ 200 বছৰ পাৰ হৈ গ'ল যিবিলাক লাইন কোৱাৰ্টাৰত মানুহবিলাকে আছে সেই মানুহখিনিৰ তেওঁলোকৰ মাটিৰ অধিকাৰটো নাই চৰকাৰে ইতিমধ্যে চিন্তা চৰ্চা কৰিছে সেই লাইন কোৱাৰ্টাৰবিলাকতো ঘৰ বনাব পৰা বহুত সুবিধা আছে যদি এই মাটিখিনি মানুহখিনিক পাট্টাৰ ব্যৱস্থা কৰি পেলাই যিখিনি লাইন আছে সেই এৰিয়াটো যদি দি দিয়া হয় তেতিয়াহ'লে আমি প্ৰধানমন্ত্ৰী আৱাস যোজনা বনাব পাৰিম আৰু তেওঁলোকৰ নিজৰ মাটিৰ অধিকাৰটো আচলতে পাবৰ কাৰণে সক্ষম হ'ব অধ্যক্ষ মহোদয় হয় অধ্যক্ষ ডাঙৰীয়া আমাৰ সঞ্জয় কিষাণ ডাঙৰীয়াৰ কথাষাৰ সত্য কথা যাৰ কাৰণে আমি অসমত যিসকল ভূমিহীন লোক আমি তেওঁলোকক ইতিমধ্যে আমি মাটি দিয়াৰ কাৰণে ইতিমধ্যে ডিচিসকলক চাৰ্কুল অফিচাৰক জনাইছিলোঁ আৰু সেইটোৰ আধাৰত ইতিমধ্যে কেইবা হেজাৰ তেনেকুৱা গৃহহীন ব্যক্তিক ভূমিহীন ব্যক্তিক ইতিমধ্যে ভূমি প্ৰদান কৰা হৈছে ইয়াৰ উপৰি যিসকলৰ ভূমি তেওঁলোকক দিব পৰা নাযায় আমি সেইসকলৰ কাৰণে ক্লাষ্টাৰ বনাইছোঁ আৰু অসমৰ যিটো ক্লাষ্টাৰ আমি ইতিমধ্যে 19টা প্ৰধানমন্ত্ৰী আৱাস যোজনা ক্লাষ্টাৰ বনাইছোঁ আৰু সেই ক্লাষ্টাৰৰ ভিতৰত ডিব্ৰুগড় জিলাৰ যিটো জয়পুৰ ক্লাষ্টাৰটো আপোনাৰ ভাৰতবৰ্ষৰ ভিতৰত সকলোতকৈ ডাঙৰ ক্লাষ্টাৰ
113টা আৱাসগৃহৰ একেলগে ঘৰ আছে, তেওঁলোকৰ তাতে আমি অমৃত সৰোবৰ বনাই দিছোঁ, 15 ফাইনেন্সৰ জৰিয়তে পথ বনাই দিছোঁ, আৰু তেওঁলোকক বিভিন্ন কনভাৰ্জেঞ্চ কৰি পেলাই ধুনীয়া এখন PMY কলনী বনাই দিছোঁ। যিসকল ব্যক্তিয়ে ইচ্ছাকৃতভাৱে তেওঁলোকে শ্বিফ্ট হ'ব নিবিচাৰে, তেওঁলোকৰ পৰা আমি লিখি লৈছোঁ যে তেওঁলোকে কৈছে কি যে নহয় আমাক PMY ঘৰটো নালাগে, গতিকে আমি বেলেগত শ্বিফ্ট নহওঁ, সেইসকলে দিব পৰা নাই। কিন্তু যিসকলে এতিয়াও ভূমিহীন আছে, আমি ক্লাষ্টাৰলৈ নিয়াৰ কাৰণে ব্যৱস্থা আছে, 19টা ক্লাষ্টাৰ অসমত আছেগৈ। গতিকে নিশ্চিত ওপৰত ভূমিহীনসকলে আগন্তুক দিনত ক্লাষ্টাৰত ঘৰ ল'ব লাগিব। আৰু লগতে আমি আগন্তুক দিনত লাইনসমূহত যিহেতু এইবাৰ আমি ঘৰ বনাম, যে পোনপটীয়াকৈ যিটো আমাৰ এগ্ৰিমেণ্ট, এই এগ্ৰিমেণ্টত সেইখিনি আমি পট্টা দিব নোৱাৰোঁ, কিন্তু আমি ঘৰ দিব পাৰোঁ। গতিকে ঘৰ যেতিয়া হ'বগৈ, তেতিয়া অট'মেটিকলি আগন্তুক দিনত তেওঁলোকৰ ভূমি দখলো থাকিব। গতিকে তেনেকুৱাকৈ আমি সমস্যাটো সমাধান কৰিব পাৰিম। ধন্যবাদ। Question number 249, Sri Bharkaswari Borua, absent. The question number 50, Sri Ms. Bahul Islam Loskar. উত্তৰসমূহ সদনৰ মজিয়াত দিয়া আছে এইটো কেইটামানে। Honorable. স্যার, সমষ্টিত দুটামান ব্লক আছে, কিন্তু এটা দেখা গৈছে এটা ব্লকও খালি 5টা লোৱা হৈছে, এটা ব্লকও 70। এই কিন্তু অলমোষ্ট জিপি সমান আছে, অকণমান আছে। 5টা যিটো লোৱা হৈছে চালজপৰা ব্লকও 5টা মান ৰোডৰ কাম, এইটো বেছি ল'ব লাগে। ফ্লাড এফেক্টেড, এই কাৰণে এইটো বেছি ল'ব লাগে। আপুনি কাইণ্ডলি এটা ইনষ্ট্ৰাকশ্যন দিব তেওঁলোকক যে এইটো বেছি কৰি CC ব্লকৰ ৰোডটো ধৰিব লাগে। দ্বিতীয়ত তেওঁলোকে চিলেকশ্যন কেনেকৈ কৰে? এতিয়াতো গাঁও পঞ্চায়তো নাই, একো নাই, পঞ্চায়ত নাই, জিলা পৰিষদ নাই, কেনেকৈ গাঁও সভা কৰে, কেনেকৈ চিলেকশ্যন কৰে, এইটো কিবা এটা ডিৰেকশ্যন দিলে ভাল পায়। Honorable Minister. অধ্যক্ষ ডাঙৰীয়া, ভাৰত চৰকাৰে এটা আমাক নিয়ম কৰি দিছে যাতে কামবোৰ যাতে অনগয়িং বেছি হৈ নাথাকে, তাৰ কাৰণে প্ৰতিটো পঞ্চায়তত 20টাতকৈ যদি অনগয়িং চলি থাকে এডিশ্যনেল কাম লোৱা মানা কৰিছে। আমি সেইকাৰণে মই প্ৰতিটো যেতিয়া বিভাগৰ যেতিয়া মই ৰিভিউ কৰোঁ, জিলাসমূহতে হওক বা ব্লকত, মই এইটো কথাই গুৰুত্ব আৰোপ কৰোঁ যাতে 20টাতকৈ যাতে তলত নমানিব পাৰোঁ। কাৰণ আমি যদি 20টাৰ সলনি যদি 10টা কৰিব পাৰোঁ, তেতিয়া এডিশ্যনেল 10টা কাম আমি তাত দিব পাৰিম। কিন্তু তেওঁলোকৰ 20টা যদি চলিয়ে থাকে, সেইখিনি যেতিয়ালৈ কমপ্লিট হৈ থাকে নতুন আমি স্কিম দিব নোৱাৰিম। যাৰ কাৰণে কিছু পঞ্চায়তত তেনেকুৱা সমস্যা হৈছে, যাৰ কাৰণে মই ইতিমধ্যে বিভাগক কৈছোঁ যে এইকেইদিনত যাতে তৎকালীনভাৱে নাম্বাৰটো যাতে কমাব পাৰোঁ। কাৰণ এইকেইদিনৰ ভিতৰতে আমাৰ জিলা আয়ুক্তসকলে MGNৰেগাৰ স্কিমসমূহ চেংচন দি আছে। আপোনাৰ সমষ্টিটো যিখিনি কাম আছে মই আজি আহ্বান জনাম, মই DCক কৈ দিম যে যিকেইটা নিড বেছ কাম আছে আপুনি সেই তালিকাখন আজি যদি দি দিয়ে, DCক যদি কাইলৈ যদি দি দিয়ে, আৰু দৰকাৰ মই আপোনাক মানে তাত ফৰৱাৰ্ড কৰি দিম, তেতিয়াহ'লে আপোনাৰ সেই পঞ্চায়তকেইটাত কামখিনি যাতে হয় তাৰ কাৰণে বিহিত ব্যৱস্থা ল'ব পাৰিম। মেটেৰিয়েল ফাণ্ড ৰিলিজ নকৰাৰ কাৰণে বহুত সময়ত আদৰোৱা Please, questioner উঠিছে। এই 20টাৰ Hello, Chairman, Honorable Member. Questioner. Please. আৰু আছে ঠিক আছে। Chairman, কি সুধিব আছিল? স্যার, মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মন্ত্ৰী মহোদয়ক এই যিটো 20টাৰ চিলিঙৰ কথা কৈছে, এই ক্ষেত্ৰত মই জনাব খোজোঁ যে আমাৰ মেটেৰিয়েল ফাণ্ডটো ৰিলিজ নোহোৱাৰ কাৰণে বহুত সময়ত পঞ্চায়তবোৰত এই 20টা চিলিংটো পাৰ নহয়, মানে কমি নাহে। গতিকে মেটেৰিয়েল ফাণ্ডৰ বাদ দি যদি 20টা ৰাখিব পাৰে, যি OSS কম্পিটেণ্ট হৈ গৈছে 20টাৰ, মেটেৰিয়েল ফাণ্ড যিকেইটাৰ বাকী আছে এইকেইটা যাতে 20টাৰ এই যিটো চিলিং তাৰ যদি বাহিৰত ৰাখিব পৰা যায় তেতিয়াহ'লে সুবিধা হ'ব। নহ'লে ষ্টেট গভৰ্ণমেণ্টৰ ভুলৰ কাৰণে মেটেৰিয়েল ফাণ্ডটো নিদিব আপোনালোকে 3 বছৰ 4 বছৰ, পঞ্চায়তৰ 20টাৰ চিলিংটো নামি Question over. এতিয়া আছে short notice question. মাননীয় শ্ৰী আমিনুল ইছলাম ডাঙৰীয়া। মই অধ্যক্ষ মহোদয়, মই আপোনাৰ জৰিয়তে মাননীয় গৃহ বিভাগৰ মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যে তেজপুৰ বেবেজীয়া আৰক্ষী চকীৰ অন্তৰ্গত তথা মিছন চাৰিআলিৰ সমীপৰ কুমাৰগাঁও অঞ্চলৰ বাঁহ আৰু গছ গছনিৰে ভৰা এখন হাবিৰ ভিতৰত ইংৰাজী 16 মাৰ্চ 2025 তাৰিখে অসম চৰকাৰৰ আঁচনিৰ অধীনস্থ বহু সংখ্যক চাউল ভৰ্তি বস্তা পৰিত্যক্ত অৱস্থাত উদ্ধাৰ কৰা। Honorable Member, মই ভাবো আপুনি থিয় দিলে হ'ল আৰু মিনিষ্টাৰে মানে লেট কৰা বুলি ক'লে হৈ যাব আৰু এইটো।
Honorable Minister. অধ্যক্ষ মহোদয়, আমাৰ মাননীয় সদস্যগৰাকীয়ে যিটো প্ৰশ্ন কৰিছে আমি লে কৰিছোঁ, আপুনি উত্তৰটো পাইছে নিশ্চয়। খালি অধ্যক্ষ ডাঙৰীয়া মই এটা কথা আপুনি লে কৰিছে বুলি ক'লে লে কৰিছে, এটা কথা খালি কওঁ, এই ৰিপৰ্টটোত লিখা অৱস্থাত মই অলপতে এছ পিৰ লগত কথা পাতি আহিছোঁ ইয়াত হাউচত অহাৰ আগে আগে। একচুৱেলি এইটো ক'ভিডৰ সময়ৰ চাউল আৰু ক'ভিডৰ সময়ত চাউলখিনি বিতৰণ নকৰাৰ কাৰণে চাউলটো বেয়া হৈছিল 2019 হ'ব গতিকে না হ'ব, ইয়াত আমি ডিছকাশ্যন নকৰোঁ। ইয়াতে এইটো লিখা নাই, সেইকাৰণে মই বুজাই দিছোঁ। ঠিক আছে। নহ'লে সেইটো এটা বেয়া মেছেজ যাব নহয়। গতিকে এই চাউলখিনি তেতিয়া পুতি থৈছিল, কোনোবাই চাউলখিনি উলিয়াই পেলাই এইটো দেখুৱাইছে, যিটো বিষয় আপুনি আনিছে, আৰু সেইটো মই লিখিতভাৱে দিয়া দি আছোঁ। ঠিক আছে। বাকী চাৰিটাও কেনেকে হেৰি হ'ব নেকি? যে না, আপুনি প্ৰত্যেকটাটো আপুনি কিবা কৰক আৰু মন্ত্ৰীয়ে লে কৰিব। আচ্ছা আচ্ছা। তাৰপিছত ছাৰ আমাৰ তাৎপৰ্য সময় প্ৰশ্ন নম্বৰ 6, এইটো যোৱা 16 মাৰ্চ তাৰিখে দীঘলী পুখুৰীত দীপশিখা নাথ নামৰ ছোৱালী এগৰাকীৰ মৃতদেহ পোৱা গ'ল, মেধাৱী ছাত্ৰী আছিল। এই সম্পৰ্কে চৰকাৰে তদন্ত কৰি কি পাইছে বা এই সম্পৰ্কে ৰহস্য উদ্ঘাটন হৈছেনে, এই বিষয়ে মই চৰকাৰৰ পৰা জানিব বিচাৰিছোঁ। মিনিষ্টাৰ দিছে বুলি ক'লে হ'ল, এইটো আৰু ডিছকাশ্যন নহয়। আপুনিও কুৱেশ্যন কৰিব নালাগে, আপুনি মানে গোটেইখিনি অধ্যক্ষ মহোদয়, আমি এইটো লে কৰি দিছোঁ আৰু মাননীয় সদস্যগৰাকীক আমি প্ৰশ্নটো উত্তৰটো দি দিছোঁ। হ'ব, গোটেই হৈছে, হৈ যাব এতিয়া। মোৰ মানে 7, 8, 9 গোটেইকেইটা প্ৰশ্ন মই হয়, জানিব বিচাৰিছোঁ। ঠিক আছে। এটা পইণ্ট অফ অৰ্ডাৰ আছে। আপুনি চবটো লেট কৰি দিছে বুলি ক'লে হ'ল, তেখেতৰ যিমান আছিলে 6, 7, 8 অধ্যক্ষ মহোদয় 7, কুৱেশ্যন নম্বৰ 7, এই চবটো লেট কৰিছে বুলি ক'লে হ'ল। কুৱেশ্যন নম্বৰ 8 Led on the আটাইকেইটা table. লে কৰি দিয়া হৈছে। তো শ্ৰী আমিনুল ইছলাম পইণ্ট অফ অৰ্ডাৰ জুনিয়ৰ পইণ্ট অফ অৰ্ডাৰ এটা আছে। পইণ্ট অফ অৰ্ডাৰ হ'ল, আজি যি 83টা প্ৰশ্নৰ যিটো বেলট হয়, এই বেলটত মোৰ প্ৰশ্নটো 10 নম্বৰত, অৰ্থাৎ আজিৰ চিৰিয়েলৰ 250 নম্বৰত মোৰ প্ৰশ্নটো সিদিনা বেলটত চিলেক্ট হৈছিল। তাৰপিছত আজি প্ৰশ্ন কাকত যিটো আহিল প্ৰিণ্ট হৈ, তাত মোৰ প্ৰশ্নটো নাহিল, 250ত আহিব লাগে। তেতিয়া মই কুৱেশ্যন কাউন্সিলত খবৰ লওঁতে কৈছে যে এইটো প্ৰশ্নবিলাক ফাইনেলি প্ৰিণ্ট আউট হোৱাৰ আগত ডেপুটি স্পীকাৰে এপ্ৰুভ কৰি দিব লাগে। এপ্ৰুভ কৰাবিলাকে হয়, মোৰ প্ৰশ্নটো এপ্ৰুভ নকৰিলে। মই কৈছোঁ কিয় নকৰিলে? তেতিয়া কোৱা হ'ল যে যিহেতু মোৰ 1 নম্বৰ প্ৰশ্নত আছিল যে পঞ্চায়ত নিৰ্বাচন কেতিয়া অনুষ্ঠিত হ'ব আৰু এই সম্পৰ্কীয় অধিসূচনা কেতিয়া জাৰি কৰা হ'ব, এই প্ৰশ্নটো বোলে আমি সুধিব নোৱাৰো আৰু এই প্ৰশ্নটো চৰকাৰক হলঠেকত পেলোৱা হয়। সেইকাৰণে মোৰ প্ৰশ্নটো এপ্ৰুভ নকৰিলে। বেলটত 10 নম্বৰত স্থান পোৱাৰ পিছতো মানে মোৰ প্ৰশ্নটো তাৰ পৰা আউট অফ 70 বুলি মানে এইটো ৰিটাৰ্ণ কৰি দিলে। গতিকে এই প্ৰশ্নটো সোধাটো অপৰাধ হৈ গ'ল নেকি, যে পঞ্চায়ত নিৰ্বাচন কেতিয়া অনুষ্ঠিত হ'ব? আৰু এই কথাটো মই এইটো আমাৰ সদনৰ গাইডলাইনৰ হেৰিত নাছিল। প্ৰশ্নটো এইটো কাৰণে ৰিজেক্ট কৰাটো কোনো আমাৰ এইটো মই চাওঁ, আপুনি লিখিত এটা নটিচ দি দিব। ছাৰ, আমি বাৰে প্ৰতি একে কথা কৈ থাকোঁ, উত্তৰবিলাক ছাৰ শুদ্ধ নাহে। মই ক'ব নিবিচাৰোঁ, কাৰণ কৈ কৈ আমনি লাগিছে। যোৱাকালি ছাৰ স্পৰ্টছ বিভাগৰ প্ৰশ্নটো একেটাই হৈছে, মই আপোনাক দৃষ্টি আকৰ্ষণ কৰিছোঁ। ভুল তথ্য দি থাকে। চৰকাৰ পক্ষলৈ মই মানে অনুৰোধ কৰিছোঁ, যিখিনি তেখেতসকলে উত্থাপন কৰিছে যে প্ৰপাৰলি উত্তৰবিলাক নাহে, উত্তৰবিলাক নিদিয়ে, অলপ সেইটোৰ ক্ষেত্ৰত আমি যিখিনি ৰিকমেণ্ড কৰি দিওঁ, এইটো যাতে চাইফালে অলপ তদন্ত কৰি কিহৰ কাৰণে হৈ আছে। অধ্যক্ষ মহোদয়, আমাক স্পেচিফিক কোনটো প্ৰশ্নৰ উত্তৰ ভালকে অহা নাই, এইটো দিলে আমি বিভাগখিনিক আমি ক'ব পাৰিম, আৰু তেনেকুৱা ধৰণৰ যিখিনি হয় সেইখিনি স্পেচিফিক প্ৰশ্নখিনি আমাক দিলে ভাল পাম। ছাৰ, মোৰো এটা প্ৰশ্ন আছিলে, এইটো ভুল উত্তৰ দিয়াৰ কাৰণে মই 49ত এটা নটিচ দিছিলোঁ। আজি ছাৰ বিজনেছত দেখা নাই, আপুনি কাইণ্ডলি এইটো এলাও কৰক ছাৰ, চিৰিয়াছ মেটাৰ। আজি সময়ে নাই, তেতিয়াহ'লে আপুনি এটলিষ্ট নেক্সট সেশ্যনত হ'লেও এলাও কৰিব ছাৰ। নেক্সট এছেম্বলিত হ'লেও ছাৰ আপুনি এলাও কৰিব, এইটো ঘটনাক মিছগাইড কৰা হৈছে। কওকচোন।
আপোনালোকে চবেই একে টাইমতে কয় তাতে মানে গণ্ডগোল না মই বুজি পাওঁ না কাৰোবাক এটেনশ্যন দিব পাৰোঁ আপুনি একেবাৰতে চবেই উঠে কেলে ক'ত মৰিবলৈ যায় ঠিক আছে ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় যোৱাকালি আমাৰ কাটমোচনৰ যিটো এডুকেশ্যনৰ হেৰি আছিল বহুত ইম্পৰ্টেণ্ট টপিক আছিল মাননীয় অধ্যক্ষ মহোদয় ডেপুটি স্পীকাৰ ডাঙৰীয়া এইটো আমি মোচনো হেৰি কৰিছোঁ উত্থাপন কৰাৰ পিছত দুটা বক্তব্য হৈছিল যে আমাক গিলিটনত দিয়াৰ কাৰণে আপুনি হয়তো পিছত আলোচনা কৰিব দিয়া নাই আমি দীৰ্ঘ একমাহ বিধানসভা গৈ অতিক্ৰম কৰিলোঁ আমি ছাৰ সেই আচলতে এডুকেশ্যন লৈ মই ঠিক আছে আজি মই আপোনালোকক জনাইছোঁ অলপ পিছত আলোচনা কৰি আজি এডুকেশ্যনৰ ওপৰত এটা বিল আছে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ তাতে আপোনালোকে এইখিনি কথাবিলাক এডুকেশ্যন ডিপাৰ্টমেণ্টৰ যদি কিবা আছে মেনশ্যন কৰিলে ডেফিনেটলি অনাৰেবল মিনিষ্টাৰে আপোনালোকক ৰিপ্লাই ধন্যবাদ ছাৰ যেতিয়া আমি এইটো সুযোগ পাম কিন্তু ছাৰ এটা বাক্য কৈ শেষ কৰিম একমাহ আমি শেষ কৰিলোঁ আজি সচলত বিভিন্ন সংগঠনে ধৰ্ণা দি আছে NHMৰ পৰা আৰম্ভ কৰি অংগনবাদী গোপাল মিত্ৰ গোটেই মাহটো তেখেতসকলে চৰকাৰে খবৰ নল'লে মাননীয় অধ্যক্ষ মহোদয় চৰকাৰে সেইসকলৰ লগত বহিব লাগে সেইসকল ভেঞ্চাৰ স্কুল গোপাল মিত্ৰ অংগনবাদী তেখেতসকলৰ লগত বহি তেখেতসকলৰ সমস্যা শুনি সমাধান কৰিব লাগে চৰকাৰে এইখিনি আপোনাৰ যোগেদি চৰকাৰক দাবী জনাইছোঁ ঠিক আছে তেৰছ গোৱালা অধ্যক্ষ মহোদয় শূন্যকালীন ঘণ্টাত অসমৰ চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি সম্পৰ্কে যি অতি গুৰুত্বপূৰ্ণ ৰাজহুৱা স্বাৰ্থজড়িত এটা বিষয় আজি উত্থাপন কৰিবলৈ দিয়াৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ অসমৰ চাহ উদ্যোগৰ 200 বছৰ গৌৰৱোজ্জ্বল ইতিহাসৰ ভাৰতবৰ্ষৰ সকলো সচেতন ব্যক্তিয়ে জানে কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ ৰাজকোষত আগবঢ়োৱা চাহ উদ্যোগৰ বৰঙণি অপৰিসীম ৰ'দ বৰষুণ ভোক পিয়াহ সকলো নেওচি কপালৰ কেঁচা ঘাম আই অসমীৰ বুকুত পেলাই হাবি জংঘল কাটি নলা নৰ্দমা সকলো সমান কৰি চাহ খেতি উৎপাদনত জড়িত হোৱা চাহ শ্ৰমিকসকলৰ সামাজিক নিৰাপত্তা আৰু শ্ৰম কৰাৰ বিনিময়ত আইনগত সা সুবিধা প্ৰদানৰ বাবে কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰা বাগিচা শ্ৰম আইন 1951কে ধৰি বহুখিনি আইন আছে আইন প্ৰদত্ত কিছু সা সুবিধা সম্পৰ্কে চাহ শ্ৰমিকসকল কিছু অৱগত কিন্তু অসমৰ চাহ বাগিচাত নিয়োজিত চাহ শ্ৰমিকসকলৰ কঠোৰ পৰিশ্ৰমৰ বিনিময়ত পাবলগীয়া ন্যূনতম দৈনিক মজুৰি বৃদ্ধি প্ৰক্ৰিয়া সম্পৰ্কে জ্ঞাত নোহোৱাৰ বাবে চাহ শ্ৰমিকসকল হতাশাত ভুগিব লগা হয় নিৰক্ষৰ চাহ শ্ৰমিকসকলৰ ন্যূনতম দৈনিক মজুৰি বৃদ্ধি প্ৰক্ৰিয়া আৰু ব্ৰহ্মপুত্ৰ ভেলীৰ চাহ শ্ৰমিক বৰাক ভেলীৰ চাহ শ্ৰমিক আৰু অসম চৰকাৰৰ চাহ নিগমত নিয়োজিত চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি পৰিমাণ পাৰ্থক্য এনে কথাবিলাকো আমাৰ মাজত বহুত সময়ত বিসংগতিৰ সৃষ্টি কৰে অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় বিষয়টো এইকাৰণে গুৰুত্বপূৰ্ণ যেহেতু অন্যান্য উদ্যোগৰ তুলনাত আমি ভাবোঁ চাহ উদ্যোগত একেবাৰে নিৰক্ষৰ শ্ৰমিকসকল তাত জড়িত থাকে আৰু তেওঁলোকে যিটো মজুৰি বৃদ্ধি প্ৰক্ৰিয়া এই মজুৰি বৃদ্ধি প্ৰক্ৰিয়াটো মই দেখিছোঁ যে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ 2016 চনত অহাৰ পিছত চৰকাৰে নিজাববীয়াকৈ জোৰ জবস্তি কৰি কিছু জেগাত তেওঁলোকে মজুৰি বৃদ্ধি কৰিবলৈ চেষ্টা কৰিছে কিন্তু আচলতে এই প্ৰক্ৰিয়াটো শ্ৰমিকসকলকে বাদ দিয়ক আমি পবিত্ৰ বিধানসভাৰ মাননীয় সদস্যসকলৰ নজনাৰ কাৰণে আমি ছ'চিয়েল মিডিয়াত এনেকুৱা ধৰণৰ বক্তব্যবিলাক শুনো যাৰ কাৰণে শ্ৰমিক আৰু মালিকৰ মাজত সংঘাত হোৱাৰ সম্ভাৱনা আছে কেতিয়াবা অধিক মজুৰি বৃদ্ধি বিচাৰি দাবী কৰি যেতিয়া মালিক পক্ষৰ ওচৰত বা মেনেজমেণ্টৰ ওচৰত যেতিয়া প্ৰতিবাদ সাব্যস্ত কৰিব কেতিয়া আইন শৃংখলাজনিত এই কি কয় সৃষ্টি হ'ব পাৰে তেতিয়া বহুত সময়ত আমি ভাবোঁ চাহ বাগিচাবিলাক বন্ধ হয় মোৰ যোৱা এটা কুৱেশ্যনত মোক ডিপাৰ্টমেণ্টে জনাইছে যে ইতিমধ্যে 3খনমান চাহ বাগিচা কেইবাবছৰ ধৰি বন্ধ হৈ আছে কেৱল মাত্ৰ বনাছ ইছ্যু বা শ্ৰমিকৰ মজুৰি ইছ্যু গতিকে যিসকল নিৰক্ষৰ লোক তেওঁলোকক আমি আইনগত প্ৰক্ৰিয়াবিলাক জনাই দিয়াটো মই ভাবোঁ এটা দায়িত্ব আছে এইকাৰণে মই শ্ৰম মন্ত্ৰীৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ এটা খুব চেঞ্চিটিভ বিষয় হয় বিধায়ক হিচাপে আমাৰ কোৱাৰ যুক্তি আছে কিন্তু এনেকুৱা নহয় যে চৰকাৰক ক'লে যদি আমি কালি যদি শ্ৰমিক মজুৰি বৃদ্ধি কৰি দিওঁ মই মজুৰি বৃদ্ধি মই বিচাৰোঁ কিন্তু জোৰ জবস্তি কৰি দিয়াৰ পিছত যিবিলাক খুব ডিফল্ট গাৰ্ডেন মই যিহেতু PFতো জড়িত আছোঁ এতিয়া বহুখিনি চাহ বাগিচাৰ PF পইচা দিব পৰা নাই আৰু এইটো যদি আমি বেছি জোৰ জবস্তি কৰিলে তেওঁলোকে লকআউট কৰি দিব বাগান বন্ধ কৰি গুচি যাব তেতিয়া এই শ্ৰমিকৰ ভৱিষ্যত কি হ'ব গতিকে মই অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে বিশেষকৈ চাহ শ্ৰমিকসকল জ্ঞাতাৰ্থে শ্ৰম মন্ত্ৰীক মই এটা অনুৰোধ জনাব বিচাৰিছোঁ যে চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি প্ৰক্ৰিয়া কি কোনে কোনে এই মজুৰি বৃদ্ধি কৰিব পাৰে যিহেতু তাত এটা এছিয়া মহাদেশৰ লাৰ্জেষ্ট ট্ৰেড ইউনিয়ন আটাইতকৈ বেছি মেম্বাৰ থকা এটা ট্ৰেড ইউনিয়ন আছে যিটো আছাম চাহ মজদুৰ সংঘ মালিক সন্থাৰ আছে তেওঁলোকৰ মাজত বিগত দিনবিলাকত এইবিলাক
বাইৰিটেল এগ্ৰিমেণ্টৰ জৰিয়তে মজুৰি বৃদ্ধি হৈছিল গতিকে মই ভাবোঁ এই গোটেই প্ৰক্ৰিয়াটো কেনেকৈ চলে মজুৰি বৃদ্ধি কেনেকৈ হয় এই গোটেই কথাখিনি মই জানিবৰ কাৰণে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ দৃষ্টি আকৰ্ষণ কৰিলোঁ থেংক ইউ অনাৰেবল মিনিষ্টাৰ অধ্যক্ষ মহোদয় মই আপোনাৰ মাধ্যমেদি আমাৰ সন্মানীয় সদস্য তেৰজ গোৱালা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ বিষয়টো লৈ পেলাই বিভিন্ন সময়ত বিভিন্ন ধৰণৰ পলিটিকেল ষ্টেটমেণ্ট দি পেলাই বাগিচাৰ ৰাইজৰ মাজত এটা বিভ্ৰান্তিকৰ পৰিস্থিতিৰ সৃষ্টি কৰা দেখা যায় যিটো পৰিস্থিতিয়ে সহজ সৰল সাধাৰণ চাহ শ্ৰমিকৰ মনত বিভিন্ন ধৰণৰ অবিশ্বাস বিভিন্ন ধৰণৰ অসন্তুষ্টিৰ ভাৱ জাগ্ৰত কৰে যিটো মই ভাবোঁ আমাৰ যিসকল আমি দায়িত্বশীল ব্যক্তি আছোঁ আমাৰ কাৰণে কেতিয়াও শোভা নাপায় উপাধ্যক্ষ মহোদয় আচলতে বাগিচাৰ মজুৰি বৃদ্ধিৰ যিটো বিষয় সেই বিষয়টো সাধাৰণতে দুটা বা যিকোনো ইণ্ডাষ্ট্ৰীত যিকোনো কল কাৰখানা উদ্যোগ প্ৰতিষ্ঠানত মজুৰি দুটা পদ্ধতিৰে নিৰ্ধাৰণ হ'ব পাৰে এটা হ'ল দ্বিপাক্ষিক বা ত্ৰিপাক্ষিক যেতিয়া দ্বিপাক্ষিক হয় তেতিয়া ষ্টেক হোল্ডাৰসকলৰ মাজত নিয়োগকৰ্তা আৰু শ্ৰমিক এই দুটা পক্ষৰ মাজত আলাপ আলোচনাৰ মাধ্যমেদি মজুৰি নিৰ্ধাৰণ হ'ব পাৰে আৰু পৰৱৰ্তী সময়ত সেই মজুৰিটো চৰকাৰে নটিফাই কৰিব পাৰে কিন্তু যেতিয়া দ্বিপাক্ষিকভাৱে বিষয়টো মীমাংসা নহয় তেতিয়া চৰকাৰে হস্তক্ষেপ কৰে আৰু চৰকাৰৰ আমাৰ যিখন আইন আছে দেশৰ মিনিমাম ৱেজেছ এক্ট 1948 মিনিমাম ৱেজেছ এক্ট 1948ৰ ছেকশ্যন 5ত স্পষ্টভাৱে লিখা আছে যে কেনেদৰে মজুৰি নিৰ্ধাৰণ হ'ব পাৰে মজুৰি নিৰ্ধাৰণ হওঁতে মিনিমাম ৱেজ কমিটি বনোৱা হয় সেই কমিটিয়ে ষ্টেক হোল্ডাৰসকলক লৈ কমিটি বনোৱা হয় চৰকাৰৰ মানুহ থাকে তাত ইউনিয়নৰ মানুহ থাকে মেনেজমেণ্টৰ মানুহ থাকে আৰু তেওঁলোকৰ মাজত ডায়লগ হয় ডায়লগ হোৱাৰ পিছত এটা সময়ত গভৰ্ণমেণ্টে গৈ পেলাই নটিফাই কৰে আৰু সেই নটিফাই কৰোঁতে সেইটো ড্ৰাফ্ট নটিফিকেশ্যন হ'ব প্ৰথম অৱস্থাত ড্ৰাফ্ট নটিফিকেশ্যন আৰু 60 দিনৰ সময় থাকে সেই সময়সীমাৰ ভিতৰত কোনোবাই ইচ্ছা কৰিলে ক্লেমছ এণ্ড অবজেকশ্যন কৰিব পাৰে যদি কোনোবা এজন নিয়োগকৰ্তাই ভাবে যে নহয় এই ৱেজটো মই পে কৰিব পৰা মোৰ পেইং কেপাচিটি নাই গতিকে মই কোৰ্টত গৈ পেলাই মই চেলেঞ্জ কৰিব পাৰোঁ বা কোনোবা এজন পাব লগা শ্ৰমিকজনে যদি ভাবে যে নহয় এইটো অতি কম হৈছে গতিকে এই ৱেজটো মই ল'ব নোৱাৰোঁ তেতিয়াও গৈ পেলাই শ্ৰমিকৰ প্ৰতিনিধি বা শ্ৰমিকগৰাকীয়ে গৈ পেলাই কোৰ্টত চেলেঞ্জ কৰিব পাৰে মই এটা পুৰণা ৰেকৰ্ড আপোনালোকক জনাব খুজিছোঁ অধ্যক্ষ মহোদয় আমাৰ মিনিমাম ৱেজৰ যিটো বিষয় আছিল 2014 চনতে 2015 চনত চৰকাৰে এটা মিনিমাম ৱেজ এডভাইজৰী কমিটি বনাই দিছিল আৰু তাৰপিছত এটা ইণ্টাৰিম নটিফিকেশ্যনো হৈছিল কিন্তু নটিফিকেশ্যন হওঁতে সেইটো সেই সময়তে চেলেঞ্জ হ'ল চেলেঞ্জ হোৱাৰ পিছত আকৌ দ্বিপাক্ষিকভাৱে কৰি পেলাই কৰা হ'ল তাৰপিছত পৰৱৰ্তী সময়ত 2018 চনত কুমাৰ সঞ্জয় কৃষ্ণ ডাঙৰীয়াক দায়িত্ব দি পেলাই ওৱান মেন কমিটি এখন কৰা হ'ল আৰু সেই ওৱান মেন কমিটিৰ ৰেকমেণ্ডেশ্যন মতে এটা সময়ত 2018 চনত 30 টকা মজুৰি বৃদ্ধি কৰা হৈছিল এই 30 টকা মজুৰি বৃদ্ধি হোৱাৰ পিছত পৰৱৰ্তী সময়ত আমাৰ আৰু 3বাৰ মজুৰি বৃদ্ধি পালে কিন্তু ইণ্টাৰেষ্টিং কথা 2021 চনৰ 26 ফেব্ৰুৱাৰী তাৰিখে এটা নটিফিকেশ্যন হৈছিল 50 টকা ইলেকশ্যনৰ ঠিক আগে আগে আৰু সেই মিটিংখনত আমিও উপস্থিত আছিলোঁ শ্ৰমিকৰ প্ৰতিনিধি হিচাপে 50 টকাৰ নটিফিকেশ্যন হ'ল কিন্তু মালিক পক্ষই গৈ পেলাই চেলেঞ্জ কৰিলে কোৰ্টত চেলেঞ্জ কৰাৰ পিছত ৱেজটো হেং হৈ গ'ল হেং হৈ যোৱাৰ পিছত যেতিয়া ইলেকশ্যন অভাৰ হ'ল ইলেকশ্যন অভাৰ হোৱাৰ পিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত তেওঁ 10 মে তাৰিখে দায়িত্ব ল'লে আৰু 18 মে তাৰিখে মালিক পক্ষ আৰু শ্ৰমিকসকলক মাতি পেলাই আউট অফ কোৰ্ট সেটেলমেণ্ট কৰিবৰ কাৰণে চেষ্টা কৰিলে আৰু 38 টকা মানে যদিও 50 টকা নটিফাই হৈছিল আৰু 50 টকাৰ কাৰণে যিহেতু কোৰ্টত চেলেঞ্জ হ'ল মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সবকে মাতি এমিকেবলি বিষয়টো চৰ্ট আউট কৰি পেলাই 38 টকাৰ এটা নটিফিকেশ্যন ওলালে ওলোৱাৰ পিছত পৰৱৰ্তী সময়ত 27 টকাৰো নটিফিকেশ্যন হ'ল 22ত আৰু 23ত 18 টকাৰ হ'ল মই এটা কথা অধ্যক্ষ মহোদয় আপোনাৰ মাধ্যমেদি সকলোকে জনাব খুজিছোঁ যে এই যি 18 চনৰ পৰা 24 মানে 23 চনৰ ভিতৰত আমাৰ চৰকাৰৰ নেতৃত্বৰ কেৱল মাত্ৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হস্তক্ষেপৰ কাৰণে 113 টকা বৃদ্ধি পাইছে এই 113 টকা হাজিৰা বৃদ্ধি পোৱাৰ পূৰ্বে মিনিমাম মানে আমাৰ বাগিচাৰ ৰাইজৰ হাজিৰা আছিল 137 টকা 137 টকাৰ পৰা 2018 চনৰ পৰা 23 চনৰ ভিতৰত 113 টকা বৃদ্ধি কৰি ব্ৰহ্মপুত্ৰ ভেলীত 250 টকা কৰা আৰু কেছ ৱাইজ এইটো 250 টকা সমান্তৰালভাৱে আকৌ আমাৰ কাইণ্ডো আছে
যিটো আমি কাইণ্ডছত পাওঁ, আমি বিনামূলীয়া ৰেচন পাওঁ, আমাৰ শ্ৰমিকে বিনামূলীয়া ৰেচন পায় আৰু অন্যান্য ফ্ৰিঞ্জ বেনিফিটবিলাক আছে, ফায়াৰউড আছে, ড্ৰাই ৰেচন, ড্ৰাই টি আছে, এনেধৰণৰ বিভিন্ন ধৰণৰ হেৰিবিলাক আছে যিবিলাক কেলকুলেট কৰা হয়। আমাৰ কাষৰীয়া ৰাজ্য ৱেষ্ট বেংগল, কাষৰীয়া ৰাজ্য ৱেষ্ট বেংগলত আজি 250 টকা ৱেজ, কিন্তু তেওঁলোকে ৰেচন নিদিয়ে। ৰেচনটো শ্ৰমিকজনে নিজে ক্ৰয় কৰি খাব লাগে, ইয়াত বিনামূলীয়াকৈ ৰেচন দিয়াৰ ব্যৱস্থা আছে। তো এই কথাবিলাক মই আপোনাৰ মাধ্যমেদি সকলোকে অৱগত কৰিলোঁ। আৰু এটা কথা মই এইখিনিতে অকণমান সময় দিব উপাধ্যক্ষ মহোদয়, কাৰণ কথাটো লৈ পেলাই অকণমান ক'ৰবাত নহয় ক'ৰবাত কনফিউজন সৃষ্টি কৰাৰ চেষ্টা কৰা হৈছে। শ্ৰমিকসকলে সদায় তেওঁলোকে আশা কৰে যে তেওঁলোকৰ মজুৰিটো বৃদ্ধি পাব লাগে, আৰু আমিও বিচাৰোঁ যে শ্ৰমিকসকলৰ মজুৰি বৃদ্ধি পাব লাগে। সেইকাৰণে এই বছৰ মজুৰি বৃদ্ধি পোৱাৰ কাৰণে ইতিমধ্যে প্ৰস্তুতি চলোৱা হৈছে। আমি বিশ্বাসী যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত চাহ শ্ৰমিকসকলৰ মজুৰি পুনৰ বৃদ্ধি পাব, এই বছৰৰ ভিতৰতে বৃদ্ধি পাব, সেইটো আমি নিশ্চয়। আপোনালোকে প্ৰতিশ্ৰুতি দিছিল 350 টকা, বিজেপি আপোনালোকে প্ৰতিশ্ৰুতি দিছিলে, আপোনালোকে প্ৰতিশ্ৰুতি আপোনালোকে মজুৰি বৃদ্ধি নকৰে, আপোনালোকে মজুৰি বৃদ্ধি নকৰে, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰে, শ্ৰমিকসকলে গোলামী মজুৰি বৃদ্ধি কৰে, বেয়া পায় নেকি? বিজেপি কথা কম অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, কেইদিনমান আগত মাননীয় মুখ্যমন্ত্ৰী মহোদয় বাজেট বক্তব্যৰ ওপৰত ভাষণ দি আছিল। ভাষণ দি থাকোঁতে আমাৰ এগৰাকী সন্মানীয় সদস্য, আজি হাউচত নাই কিন্তু উল্লেখ কৰিবলগীয়া হৈছে মই কথাটো, তেওঁ মাজতে উঠি পেলাই এটা টুইষ্ট কৰি পেলাই কথা ক'লে যে 500 টকা কেতিয়া হ'ব। যিগৰাকী সদস্যই চাহ শ্ৰমিকৰ মিনিমাম ৱেজ 500 টকা কেতিয়া হ'ব বুলি প্ৰশ্ন কৰিছিল, কালি তেওঁৰ এটা মৌখিক প্ৰশ্ন আহিছে, আৰু তাত তেওঁ সুধিছে যে 351 টকা কেতিয়া হ'ব। তাৰ মানে এসপ্তাহৰ ভিতৰতে তেওঁ ৰিডিউচ হৈ গ'ল। কিয় ৰিডিউচ হৈ গ'ল? তেওঁ কিয় 500 টকাৰ পৰা কমি পেলাই 351 টকালৈ আহি গ'ল? কাৰ স্বাৰ্থত আহি গ'ল? থেংক ইউ। তো মই সেইখিনি কথা ক'ব খোজা নাই। আৰু সন্মানীয় সদস্য সিকদাৰ ডাঙৰীয়া, আপোনাৰ পিছফালে আপোনাৰ এগৰাকী সতীৰ্থ বহে, ভাস্কৰ জ্যোতি বৰুৱা ডাঙৰীয়া, তেওঁক সুধিব তেওঁ কেতিয়া বঢ়াই দিব পাৰিব 351 টকা। দায়িত্ব চৰকাৰৰ, আপুনিতো চাহ শ্ৰমিক সংগঠনৰ পৰা আহি মন্ত্ৰী হৈছে, আপুনি ভালে পাব, ভাল পাইছো, কিন্তু আপোনালোকে ৰাজনীতি নকৰিব। ডাঙৰীয়াই ক'লে যিটো কথা, আপোনাক বিধায়ক বনাইছে, চাহ শ্ৰমিকৰ নেতা হিচাপে বিধায়ক মন্ত্ৰী হৈছে, গতিকে কথা নক'ব টুইষ্ট কৰি পেলাই। আপোনালোকৰ চৰকাৰো বহুত দিন আছিল, 137 টকাৰ ৰেকৰ্ড আছে। 1952 চনৰ পৰা 2018 চনলৈকে 137 টকা ট্ৰেক ৰেকৰ্ড। সেইকাৰণে বেছি কথা নক'ব। থেংক ইউ। আপোনালোকে দিম বুলি কৈছিল, যাৰ কাৰণে কৈছে আপোনালোকে প্ৰতিশ্ৰুতি আপুনি ধৈৰ্য সহকাৰে কোৱা হ'ল যে এই বছৰ মজুৰি বৃদ্ধিৰ কাৰণে গ্ৰহণ কৰা হ'ব বুলি কোৱা হৈছে, কিন্তু এই বিষয়টো লৈ পেলাই টুইষ্ট কৰিবলৈ চেষ্টা কৰিব নালাগে। মই সেই কথাটোৱে অনুৰোধ জনাইছো, কাৰণ আপোনালোকৰ এটা পইণ্ট খালি ছাৰ যিটো কথা ক'লে ধন্যবাদ দিছোঁ। প্ৰকৃততে প্লেণ্টেশ্যন লেবাৰ এক্টত 2টা নিয়মে আছে, বাইপাৰ্টাইট অথবা ট্ৰাইপাৰ্টাইট, আৰু আগৰ চোৱা বাইপাৰ্টাইট হৈ আছিলে, কম হৈ আছিল, মাজতে গগৈ চৰকাৰ দিনত হস্তক্ষেপ কৰি ট্ৰাইপাৰ্টাইট কৰি অলপ বঢ়াই দিলে। এতিয়া সেইদিনাখন ছাৰ মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে এইটো ভাস্কৰ বৰাক সুধিব লাগে, অৰ্থাৎ চৰকাৰে হস্তক্ষেপ কৰিলে, গতিকে দায়িত্বটো চৰকাৰৰ আছে, এইটো বঢ়াব ক'ব লাগে ছাৰ, সেইটোৱে কথা। তৰুণ গগৈ ডাঙৰীয়াৰ দিনত ৱেজ বৃদ্ধি হোৱা নাই, তেওঁ মিনিমাম ৱেজ এডভাইজৰী কমিটি কনষ্টিটিউট কৰিছিল, তেওঁ বঢ়াবলৈ চেষ্টা কৰিছিল, কোৰ্টত চেলেঞ্জ হ'ল,
সেইটোৱে তেওঁ হস্তক্ষেপ কৰিছিলে, নকৰিলেও চলে, সেই সময়ত হস্তক্ষেপ আৰু আপুনি নিজে জানিব কাৰণ আপুনি ষ্টেট ইউনিয়নৰ এতিয়া জেনেৰেল ছেক্ৰেটাৰী জেনেৰেল ছেক্ৰেটাৰী হৈ আছে, যিটো তেখেতৰ কথা আছে, কিন্তু মই নকওঁ আৰু বেছি। আৰু কিবা কংগ্ৰেছ দলে অকল এছএমএছক ব্যৱহাৰ কৰি শ্ৰমিকসকলক লুটিলে আপোনালোকে একো কৰা নাই সব শ্ৰমিক নক'ব ছাৰ, BCMS-এ ছাৰ লংগাই বাগানখন বন্ধ কৰি দিছে ছাৰ, আছামৰ ছাৰ ডেপুটি কমিশ্যনাৰে চাৰ্কুলাৰ দিছে লংগাই বাগানখন বন্ধ কৰি দিব ফাইনেন্সিয়েল অথৰিটিৰ কাৰণে, আৰু মুখ্যমন্ত্ৰী মহোদয়ে যোৱাকালি ভিডিঅ' কনফাৰেন্স কৰি এচিয়ৰ কৰিব লগা হৈছে, যিটো ৰেজিষ্টাৰ্ড কাছাৰ চাহ শ্ৰমিক ইউনিয়ন তেওঁলোকক নমনাকে ছাৰ এটা আনৰিকগনাইজ হেৰিয়ে চৰকাৰী পক্ষ ছাৰ চৰকাৰ বিজেপি BCMS বিজেপি তেওঁলোকে ছাৰ এতিয়া আমাক ক্লেইম দিছে, তেওঁলোকে নিজে কি কৰিলে চাই লওক ছাৰ নিজৰ গাত চিকুটি। 0 আৱাৰ্ছত ডিবেটৰ কোনো স্কোপ নাথাকে, আপোনালোকে কেলে উঠিব? কথা কৈ দিছে, উত্তৰটোতো সঁচা হ'ব লাগিব, ৰেকৰ্ড শুড বি ষ্ট্ৰেইট ছাৰ, ইট শুড বি বেছড অন আপুনি ফেক্টছ। পইণ্ট অফ অৰ্ডাৰ আনক, ইউ কেন সে ইন দ্য পইণ্ট অফ অৰ্ডাৰ, কিন্তু আনচাৰ দি থাকাত কিয় ডিষ্টাৰ্ব দি আছে আপোনালোকে? প্লিজ তেনেকৈ নকৰিব। উপাধ্যক্ষ ডাঙৰীয়া আপোনাক ধন্যবাদ সবাই ক'ব গ'লে মানে কেনেকৈ হ'ব? উপাধ্যক্ষ মহোদয়, আপুনি মোক উপাধ্যক্ষ মহোদয়, আচলতে উপাধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় চৰকাৰৰ বিপক্ষে কথাটো উত্থাপন কৰিছে, মাননীয় মন্ত্ৰীয়ে এই ৰিপ্লাইটো দিব বিচাৰিছে, তেখেতৰ ৰিপ্লাইটো দিব লাগে, শুনিব লাগে, তাৰ আকৌ এতিয়া হুলস্থুল কৰিতো লাভ নাই, আৰু তেখেতৰ দীৰ্ঘদিনীয়া অভিজ্ঞতা আছে, ACMS-ৰ তেওঁ জেনেৰেল ছেক্ৰেটাৰী, গতিকে এতিয়াও জেনেৰেল ছেক্ৰেটাৰী, গতিকে তেওঁলোকে কৰে, আপোনালোকে ACMS-এ ভগৱান আছিল আপোনালোকৰ এটা সময়ত, গতিকে এইবিলাক বুজিব লাগিব কথাটো। অনাৰেবল মিনিষ্টাৰ, 0 আৱাৰ্ছত আনচাৰ দিবলৈ ইউ গেট অনলি 5 মিনিটছ, গতিকে আপুনি টাইমৰ কথা ৰাখি পেলাই আনচাৰটো তেনেকৈ মিলাই পেলাই 2 মিনিটত শেষ কৰক। উপাধ্যক্ষ মহোদয়, মই যিখিনি কথা মোৰ ক'ব লগা আছিল মই আপোনাৰ মাধ্যমেদি হাউচক জনালোঁ, কিন্তু মই এটা কথা ক'ব খুজিছোঁ যে মই যেতিয়া কথাখিনি কৈ আছিলোঁ তাত দুবাৰ কোৰ্ট কেছৰ কথা মই উল্লেখ কৰিলোঁ, মানে চৰকাৰে ইচ্ছা কৰিলেও ইউনিলেটাৰেল ডিচিশ্যন ল'ব নোৱাৰে, এইটো চবক লৈ পেলাই কালেক্টিভ ডিচিশ্যনেই হ'ব লাগিব, তেতিয়াহে কোনেও কোৰ্টত চেলেঞ্জ নকৰিব, আৰু কিবা কাৰণত যদি কোনোবাই কোৰ্টত চেলেঞ্জ কৰে তেন্তে গোটেই ৱেজৰ বিষয়টো হেং হৈ যাব, আৰু কোনো কাৰণতে আমি বিৰোধী পক্ষত বহা সদস্যই হওক বা হাউচত আমি ট্ৰেজাৰী বেঞ্চত বহা সদস্যই হওক, আমি কোনো কাৰণতে নিবিচাৰোঁ যে চাহ শ্ৰমিকৰ মজুৰিৰ বিষয়টো লৈ পেলাই কেতিয়াও কোৰ্টত যাব লগা যাতে নহয়, কাৰণ তেওঁলোকৰ বিষয়টো যদি কোৰ্টত যায় তেন্তে তেওঁলোক যথেষ্ট কষ্ট পাব, অসুবিধা পাব, সেইকাৰণে আমি এনেকুৱা এটা ছেটেলমেণ্ট বিচাৰোঁ বা এনেকুৱা এটা ৱেজ বিচাৰোঁ যিটো কোনো কাৰণতে চেলেঞ্জ নহয়, শ্ৰমিকসকলেও ল'বলৈ মানে অসুবিধা নাপায় আৰু মালিক পক্ষ দিবলৈ অসুবিধা নাপায়। থেংক ইউ। এইটোৱে আমাৰ অনাৰেবল মেম্বাৰ আব্দুল ৰাহিম মণ্ডল। ধন্যবাদ জনাইছোঁ উপাধ্যক্ষ ডাঙৰীয়া, শূন্যকালীন ঘণ্টাত এটা জ্বলন্ত বিষয় উত্থাপন কৰাৰ সুযোগ দিয়াৰ বাবে যোৱা 24 মাৰ্চ অসমীয়া প্ৰতিদিন কাকতত এটা বাতৰি প্ৰকাশ পাইছে, প্ৰশ্ন কাকত ফাটিল, পৰীক্ষা বাতিল, শিক্ষা পৰিষদৰ অধ্যক্ষ পৰীক্ষা নিয়ন্ত্ৰকক বৰখাস্তৰ দাবী দল সংগঠনৰ। অধ্যক্ষ ডাঙৰীয়া, শিক্ষা ব্যৱস্থাৰ সংস্কাৰৰ কাৰণে অসম শিক্ষা পৰিষদ গঠন কৰা হ'ল, আৰু তাত মিষ্টাৰ ৰমেশ চন্দ্ৰ জৈনক অধ্যক্ষৰূপেও নিযুক্তি দিয়া হ'ল, আৰু অভিযোগ আহিছে যে তেখেত অলৰেডি 67 years old, তেখেতক আৰু 3 বছৰৰ কাৰণে এক্সটেনশ্যন দিয়া হৈছে নেকি, আৰু আজি অসম ছাত্ৰ সন্থাকে আদি কৰি অসমৰ সকলো সংগঠন বা ৰাজনৈতিক দল বা শিক্ষাবিদসকলেও এই কথাটোলৈ যথেষ্ট খেদ প্ৰকাশ কৰিছে, দুখ প্ৰকাশ কৰিছে, আনকি ইয়াৰ কাৰণে দায়ী শিক্ষামন্ত্ৰী, মুখ্যমন্ত্ৰী, শিক্ষা সংসদৰ অধ্যক্ষ সকলোৰে পদত্যাগ দাবী কৰিছে, যে এই যিটো সংসদ গঠন কৰাৰ পিছত এইটো কিজানি প্ৰথম পৰীক্ষা আছিল নেকি, হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পৰীক্ষাত মেথমেটিক্স আৰু ইকনমিক্সৰ দুটা ছাবজেক্টৰ প্ৰশ্নকাকত ফাদিল হ'ল, আৰু পৰিস্থিতি এনেকুৱা পৰ্যায় পালে যে পৰীক্ষা বাতিল কৰিব লগা হ'ল। লাখ লাখ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ পেলাই শিক্ষা বিভাগে যি এটা লৰা ধেমালিৰ নিচিনা এটা অৱস্থা কৰিছে, আজি প্ৰত্যেকজন পৰীক্ষাৰ্থীয়ে 250 টকাকৈ পৰীক্ষাৰ ফিজো দিব লগা হয়, যে ছাত্ৰ ছাত্ৰীৰ পৰা আমি মাচুল ঠিকেই লৈ আছোঁ, কিন্তু বিভাগে বা পৰিষদে তেওঁলোকৰ যি দায়িত্ব তেওঁলোকে সততাৰে নিষ্ঠাৰে পালন কৰাত ব্যৰ্থ হৈছে, আৰু এইটো নহয় যে এইবাৰে প্ৰথম নহয়, জৈন ডাঙৰীয়া
এই তাৰে চেয়াৰমেন হোৱাৰ দিনৰ পৰা কেইবাবাৰো 17 চনৰ পৰা 2017 চনৰ পৰা কেইবাবাৰো এই এনেকুৱাকৈ প্ৰশ্নকাকত ফাদিল হোৱাৰ ঘটনা ঘটি আছে, কিন্তু তেখেতে এই চেয়াৰমেন হিচাপে হৈ আছে। ডিপাৰ্টমেণ্টে তেখেতৰ প্ৰতি কিয় ইমান মৰম দেখুৱাইছে, তেখেতৰ ইফিচিয়েঞ্চি লৈ প্ৰশ্ন আহিছে। সদখন ছাত্ৰ সন্থাকে আদি কৰি সকলো সংগঠনে, যাক আমি সকলোৱে বিশ্বাস কৰোঁ অসমৰ জাতীয় জীৱনৰ লগত জড়িত প্ৰত্যেকজন ব্যক্তিয়ে সদখন ছাত্ৰ সন্থাক কিন্তু গুৰুত্ব সহকাৰে লয় আৰু তেওঁলোকৰ মন্তব্যকো গুৰুত্ব সহকাৰে লয়। আজি যিকোনো পেপাৰত চাওক যে ছাত্ৰ সন্থাৰ মতামত কি, এই ক্ষেত্ৰত কিন্তু চৰকাৰে দেখা গৈছে যে বিভিন্ন ৰাজনৈতিক দলৰ মতামতক আৰু ৰাজনৈতিক দৃষ্টিভংগীৰে চাবই পাৰে, ৰাজনৈতিক দৃষ্টিকোণ আহিব পাৰে, কিন্তু বাকী শিক্ষাবিদসকলৰ যি দৃষ্টিভংগী, তেওঁলোকৰ যি মতামত আহিছে, সদখন ছাত্ৰ সন্থাৰ যি মতামত আহিছে, এই ক্ষেত্ৰত কিন্তু চৰকাৰক যথাবিধ গুৰুত্ব দিয়া দেখা নাই। আপোনাৰ মতামতটো কওক। মোৰ মতামত এই হেৰি যিজন চেয়াৰমেন আছে তেওঁক আৰু ইয়াৰ কাৰণে ৰিছপঞ্চিবল সকলে ইমিডিয়েটলি ছাছপেণ্ড কৰিব লাগে, তেওঁৰ এক্সটেনশ্যনটো এইটো হ'বই নালাগে, ডিছমিছ কৰিব লাগে। আৰু দৃষ্টান্ত এনেকুৱাও আছে যে ক'ৰবাত ট্ৰেইন এক্সিডেণ্ট হ'লে হেৰি মন্ত্ৰীয়ে কিন্তু ট্ৰেইন নচলায়, তেওঁ গাইডো নকৰে, কিন্তু মৰেল ৰেছপঞ্চিবিলিটি লৈ এই ভাৰতবৰ্ষত কিন্তু ৰিজাইন কৰাৰ দৃষ্টান্ত আছে। শিক্ষামন্ত্ৰী ডাঙৰীয়াই তেনেকুৱা দৃষ্টান্ত দেখুৱালে অসমৰ ৰাইজে ভাল পাব, মই সেইটো নকওঁ, সেইটো তেখেতৰ উইলৰ ওপৰত। কিন্তু মই কৈছোঁ এইটোৱেই যে ট্ৰেইন এক্সিডেণ্ট, মন্ত্ৰীয়ে ট্ৰেইন নচলায়, তেওঁ গাইডো নকৰে, তেওঁ ৰেগুলেটো নকৰে, কিন্তু বিভাগীয় মুৰব্বী হিচাপে তাৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি ৰিজাইন কৰাৰ দৃষ্টান্ত এই ভাৰতবৰ্ষত আছে। তেনেকুৱা দৃষ্টান্ত শিক্ষামন্ত্ৰীয়ে কি কৰিব, সেইটো শিক্ষামন্ত্ৰীৰ ওপৰত নিৰ্ভৰ কৰিব। মোৰ দাবী যে এই প্ৰশ্নকাকত ফাদিলৰ লগত যিসকল ৰিছপঞ্চিবল, দৃষ্টান্তমূলক শাস্তি হ'ব লাগে। কোনোবাই স্কুলত, প্ৰাইভেট স্কুলৰ কথা সেইদিনাখন কৈছিল, তেওঁলোকৰ ৰেজিষ্ট্ৰেশ্যন বাতিল কৰি দিয়ক, এনেকুৱা কথা নহয় যে এটা দুটা ভেঞ্চাৰ স্কুলৰ কাৰণে, প্ৰাইভেট স্কুলৰ কাৰণে যদি এনেকুৱা গোটেই ছিষ্টেমটো ডেমেজ হৈ যায়, লাখ লাখ ল'ৰা ছোৱালীৰ জীৱন যদি ধ্বংস হৈ যায়, তেনেকুৱা প্ৰাইভেট স্কুল, নন গভৰ্ণমেণ্ট স্কুল অসমত থকাৰ দৰকাৰ নাই। এই দাবী জনাই মই মোৰ বক্তব্য সামৰিছোঁ। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, হয়, ইতিমধ্যে প্ৰশ্নকাকত লিক হোৱাৰ কাৰণে আমাৰ একাদশ শ্ৰেণীৰ পৰীক্ষা, যিটো বৰ্তমান বোৰ্ডৰ জৰিয়তে পতা হয়, আগতে এইটো বিদ্যালয়তে হৈছিল আৰু বোৰ্ডৰ দ্বাৰা এতিয়া পাতাৰ পদক্ষেপ লোৱা হৈছে, কাৰণ আমি NEP ইমপ্লিমেণ্ট কৰিছোঁ আৰু NEP ইমপ্লিমেণ্টেশ্যনৰ অংশ হিচাপেই যে দশম শ্ৰেণী উত্তীৰ্ণ হোৱাৰ পাছত একাদশ শ্ৰেণীটো বোৰ্ডৰ পৰীক্ষা হ'ব আৰু চূড়ান্ত পৰীক্ষা যিটো ক্লাছ 12ৰ পৰীক্ষা, সেইটো বোৰ্ডৰ দ্বাৰা পৰিচালিত হ'ব। ইতিমধ্যে আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ডে সুকলমে দশম শ্ৰেণীৰ পৰীক্ষা আৰু দ্বাদশ শ্ৰেণীৰ পৰীক্ষা, ক্লাছ 10 আৰু ক্লাছ 12ৰ পৰীক্ষা সুকলমে অনুষ্ঠিত কৰিছে। ক্লাছ 10 আৰু 12ৰ ক্ষেত্ৰত বিশেষ সতৰ্কতা অৱলম্বন কৰা হয়, কাৰণ এইটো চূড়ান্ত পৰীক্ষা, এইটো ফাইনেল পৰীক্ষা, আৰু সেইকাৰণে ইয়াৰ প্ৰশ্নকাকতসমূহ আমি থানাত ৰাখোঁ আৰু থানাৰ পৰা কটকটীয়া নিৰাপত্তাৰ জৰিয়তে পৰীক্ষাৰ দিনাখন প্ৰশ্নকাকতৰ টোপোলা বিদ্যালয়লৈ লৈ যোৱা হয়। কিন্তু একাদশ শ্ৰেণীৰ পৰীক্ষাটোক যিহেতু সিমান গুৰুত্ব দিয়া হোৱা নাই আৰু এইটো বিদ্যালয়খনেই পৰিচালনা কৰি অহাৰ পৰম্পৰা আছে, গতিকে একাদশ শ্ৰেণীৰ প্ৰশ্নকাকতখিনি বোৰ্ডে প্ৰস্তুত কৰি যিখন বিদ্যালয়ত পৰীক্ষা হয় তাতেই ৰখা হয়। এতিয়া মূল কথাটো হ'ল যে বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী, বিদ্যালয় কৰ্তৃপক্ষ, যিটো এক্সামিনেশ্যন চেণ্টাৰ, তেওঁলোকক বিশ্বাসত ল'ম নে নল'ম নে নোলোৱাকৈ আমি পুলিচৰো ক্লাছ 10-12ত যেনেকৈ আমি পুলিচ আৰু প্ৰশাসনৰ সহায় লৈ পৰীক্ষা অনুষ্ঠিত কৰোঁ, তেনেকৈ আমি একাদশ শ্ৰেণীৰ পৰীক্ষাটোতো আমি পুলিচ আৰু প্ৰশাসনৰ সহায় লৈ পাতিম নেকি? এই কথাটো অহাৰ লগে লগে কাইলৈ এই প্ৰশ্নটো আহিব যে ক্লাছ 9ৰ পৰীক্ষাটো আমি তেনেধৰণে পাতিম নেকি? এতেকে আমি একাদশ শ্ৰেণীৰ পৰীক্ষা বিদ্যালয়সমূহক আস্থাত লৈয়ে পাতিছিলোঁ, কিন্তু বিদ্যালয়সমূহৰ পৰাই প্ৰশ্নকাকত লিক হ'ল। প্ৰথম প্ৰশ্নকাকত যেতিয়া লিক হোৱাৰ খবৰটো মই ক'ত পালোঁ যে আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া আপোনাৰ গৃহ জিলা গোৱালপাৰাৰ পৰাই এই প্ৰশ্নকাকত লিক হোৱাৰ তাতেই প্ৰথম আৰম্ভণি হৈছে। আৰু তাৰ পাছত যেতিয়া গোটেই অসমত বিচাৰ খোচাৰ কৰা হ'ল,
আমি 15খন বিদ্যালয় পালোঁ, যিখিনি বিদ্যালয়ে আগতীয়াকৈ আগদিনাখনে তেওঁলোকে প্ৰশ্ন কাকতৰ টোপোলাটো খুলিছে। আৰু এই 15খন বিদ্যালয়ৰ ভিতৰত 12খন বিদ্যালয়েই প্ৰাইভেট স্কুল। এতিয়া লগে লগে এই প্ৰশ্নটো আহিব, মোৰ তাত হোৱাটছএপত বহুত মেছেজ আহিছে যে প্ৰাইভেট স্কুলক তাত পৰীক্ষা কেন্দ্ৰ হ'ব নালাগে। আমি চৰকাৰে খুব সক্ৰিয়ভাৱে এই কথাটো বিবেচনা কৰি আছো যে এতিয়াৰ পৰা প্ৰাইভেট স্কুল বা ভেঞ্চাৰ স্কুলত আমি এক্সামিনেশ্যন চেণ্টাৰ দিম নে নিদিম। খুব সোনকালে বোৰ্ডে এটা সিদ্ধান্ত ল'ব বা চৰকাৰেও এটা সিদ্ধান্ত ল'ব যে কেৱল চৰকাৰী বিদ্যালয়তহে এই পৰীক্ষা অনুষ্ঠিত হ'ব। লগে লগে ইয়াৰ ৰিপাৰ্কেশ্যন অন্যান্য যি প্ৰতিযোগিতামূলক পৰীক্ষাসমূহ আছে, সেই প্ৰতিযোগিতামূলক পৰীক্ষাসমূহো ব্যক্তিগত খণ্ডৰ বিদ্যালয়ত এইবিলাক অনুষ্ঠিত কৰা হ'বনে নহয় সেই সম্পৰ্কেও আমি এটা সিদ্ধান্ত ল'ব লাগিব। গোটেই বিষয়টো আমি পৰীক্ষা কৰি আছো। প্ৰশ্ন কাকত স্কুল এডুকেশ্যন বোৰ্ডৰ পৰা লিক হোৱা নাই। আমি খুবেই স্পষ্ট হোৱা উচিত যে বেমাৰটো য'ত হৈছে তাতেই চিকিৎসা কৰিব লাগিব। বেমাৰ নোহোৱা জেগাত খুন্দিয়াই পেলাই একো লাভ নহ'ব। বেমাৰটো সৃষ্টি হৈছে বিদ্যালয়ত, গতিকে আগৰবাৰ বেমাৰ সৃষ্টি হৈছিল বিদ্যালয় আৰু থানাৰ মাজত, সেইটোৰ চিকিৎসা কৰা হ'ল। এইবাৰ বিদ্যালয়ত বেমাৰটো হৈছে, সেই বেমাৰৰো আমি চিকিৎসা কৰিম। এটা শৃংখলিত পৰীক্ষা ব্যৱস্থা আমি গঢ়ি তোলাৰ কাৰণে আমি আপ্ৰাণ চেষ্টা কৰিছোঁ আৰু ইয়াত আমি সফল হ'ম বুলি আমাৰ দৃঢ় বিশ্বাস আছে। আমি নীতিগত কিছুমান সিদ্ধান্ত ল'ব লাগিব প্ৰাইভেট বিদ্যালয়ৰ ক্ষেত্ৰত, সেইখিনি আমি সিদ্ধান্ত গ্ৰহণ কৰিম। 3খন প্ৰভিন্সিয়েলাইজ স্কুল, এই 3খন প্ৰভিন্সিয়েলাইজ স্কুলো তেওঁলোকেও টোপোলা আগতীয়াকৈ খুলিছে। যিহেতু এইকেইখন প্ৰভিন্সিয়েলাইজ, চৰকাৰৰ অধীনত চৰকাৰে ব্যৱস্থা ল'ব। কিন্তু ইতিমধ্যে আটাইকেইখন বিদ্যালয়ৰে এফিলিয়েশ্যন ছাছপেণ্ড কৰা হৈছে আৰু তেওঁলোকে এই 2025 চনত ক্লাছ 12ৰ এডমিশ্যন, ক্লাছ 11ৰ এডমিশ্যন এই 15খন বিদ্যালয়ে ল'ব নোৱাৰিব। তেওঁলোকে ক্লাছ 11ৰ এডমিশ্যন 2025ত দিব নোৱাৰিব, যাতে বাকী বিদ্যালয়সমূহৰ কাৰণেও এটা এক্সেম্পলাৰী ৱাৰ্ণিং যায় যে নীতি বহিৰ্ভূতভাৱে এনেধৰণে প্ৰশ্ন কাকতৰ টোপোলা খুলি আগতীয়াকৈ ছাত্ৰ ছাত্ৰীক যোগান ধৰিলে তেওঁলোকে শাস্তিৰ সন্মুখীন হ'বই লাগিব। আৰু ইতিমধ্যে বোৰ্ডৰ এটা স্বতন্ত্ৰীয়া অনুষ্ঠান আৰু বোৰ্ডৰ বৈঠক যোৱাকালি অনুষ্ঠিত হৈ গৈছে। বোৰ্ডে সিদ্ধান্ত গ্ৰহণ কৰিছে পৰীক্ষা আকৌ অনুষ্ঠিত কৰিব। পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছত যাতে পঞ্চায়ত নিৰ্বাচনৰ লগত কোনো কনফ্লিক্ট নহয়, তাৰ পাছতে আমাৰ একাদশ শ্ৰেণীৰ ক্লাছ 11ৰ পৰীক্ষাৰ শিডিউল ঘোষণা হ'ব। ধন্যবাদ। Thank you. Honorable Member Meena Sheikh. ডিবেট নকৰো ছাৰ, ডিবেট নকৰো। মই মাননীয় মন্ত্ৰী মহোদয়ক ধন্যবাদ দিছো যিখিনি একশ্যন লৈছে। প্ৰাইভেট স্কুল বা ভেঞ্চাৰ স্কুলৰ পৰীক্ষা কেন্দ্ৰ বাতিল কৰা বা তেওঁলোকৰ নতুনকৈ এডমিশ্যন নিদিয়াৰ সিদ্ধান্ত মই স্বাগতম জনাম। কিন্তু এটা বস্তু কেৱল মই বোৰ্ড ৰিছপঞ্চিবল নহয়, কিন্তু এই স্কুল বিদ্যালয় যিয়ে নহওক কিয় তেওঁলোকক কণ্ট্ৰল ৰেগুলেট গোটেইখিনি কৰাৰ কৰ্তৃত্ব বোৰ্ডৰ থাকে। গতিকে যদি এইটো তেওঁলোকক এক্সামশ্যন দিয়া হয়, অফিচাৰ কিন্তু লাইভ হ'ব। মই এই কনচেপশ্যনটোৰ কাৰণে মই একমত নহয় যে বোৰ্ড ৰিছপঞ্চিবল নহয় কথা কৈছে। মাননীয় উপাধ্যক্ষ মহোদয়, শূন্যকালীন ঘণ্টাত এটা বহুত গুৰুত্বপূৰ্ণ বিষয় উত্থাপন কৰিবলৈ দিয়াৰ কাৰণে ধন্যবাদ জনালোঁ। বিষয়টো হৈছে কাৰ্বি আংলং জিলাৰ বোকাজান আপোনাৰ সমষ্টিয়ে পৰে। দেওপানী নদী আছে, তাৰ পাৰত, তাৰ নাতি দূৰত দেওপানী থান বুলি এখন থান আছে। আমাৰ হয়তো ইয়াৰ বহুতো সতীৰ্থ তালৈ গৈছে। গোটেই অসমৰ বাহিৰৰ পৰাও দৰ্শনাৰ্থী তালৈ যায়। এটা জাগ্ৰত মন্দিৰ বুলি কয়, জাগ্ৰত দুৰ্গা মন্দিৰ বুলি কয়। কিন্তু তাত যিবিলাক কীৰ্তিচিহ্ন আছে তাৰ আৰ্কিঅলজিকেল ভেলুটো বহুত। আৰ্কিঅলজিষ্ট বহুতে কৈছে যে অসমৰ ভিতৰত এটা বেষ্ট আৰ্কিঅলজিকেল ছাইট। তাৰ কীৰ্তিচিহ্নবিলাক আৰ্কিঅলজিষ্টৰ মতে, ছাৰ্ভেৰ মতে যে তেওঁ নৱম দশকৰ সেইখিনি পাছত উদ্ধাৰ হৈছিলে। আৰু 1897-98 চনত আগতে মাটি বিচাৰি মানুহবিলাক ঘূৰি ফুৰে য'ত ত'ত, তেনেকুৱা এটা গ্ৰুপ গৈ পেলাই সেই তাত অঞ্চলত যেতিয়া গৈছিলে তেতিয়া সেই কীৰ্তিচিহ্নবিলাক য'ত ত'ত উদ্ধাৰ হৈছিলে। তাৰপাছত তাৰ পৰা অলপ চলপকৈ পূজা সেৱা আৰম্ভ হয়, কাৰণ ক'ৰবাত মূৰ্তি এটা ওলালে তেনেকেই আমাৰ
এটা পৰম্পৰা হিন্দু ধৰ্মই যে তাত পূজা সেৱা আৰম্ভ কৰে কিন্তু 1910 চনৰ পৰা তাত প্ৰথম এটা ব্ৰাহ্মণ পূজাৰী সৰুপথাৰৰ পৰা আহি পেলাই তাত আৰম্ভ কৰিছিল পূজা পাতল কনকেশ্বৰ শৰ্মা নামৰ তাৰপাছত তেওঁ যি ধৰণে যায় তেওঁ পুতেক আহিল তেনেকুৱা ধৰণে চলি আছিল পূজা পাৰ্বণ কিন্তু তাৰ মাজৰ সময়ছোৱাতে এই সুদীৰ্ঘ সময়ছোৱাৰ মাজতে সেই মাটিখিনি এটা চাহ গোষ্ঠীৰ নামলৈ গুচি যায় মানে নামত কৰি ল'লে এইটো দেওপানী বাগান আছে ওচৰত সেই বাগানৰ নামত অন্তৰ্ভুক্ত কৰি ল'লে আৰু 1994 চনত হঠাতে সেই বাগান গোষ্ঠীটোৱে গৈ ঘোষণা কৰিলে যে সেইখিনি তেওঁলোকৰ নিজা সম্পত্তি আৰু তাৰপাছত তেওঁলোকে দখল কৰাৰ দৰে নিজে গোটেইখিনি দখলী কৰে যে নিজৰ সম্পত্তিৰ নিচিনা ব্যৱহাৰ কৰি আহিছে আৰু মাননীয় উপাধ্যক্ষ মহোদয় যিবিলাক কীৰ্তিচিহ্ন থাকে পৌৰাণিক যে আৰ্কিঅলজিকেল ছাৰ্ভে মতে সেইখিনি কেতিয়াও বিকৃতি কৰিব নোৱাৰে কিন্তু তাত ৰং চং সানি মেলি তেনেকুৱা ধৰণে কৰিছে আৰু 1994 চনতে আমাৰ স্থানীয় যি পূজাৰী আছিল ব্ৰাহ্মণ সম্প্ৰদায়ৰ পূজাৰী তাত পূজা অৰ্চনা কৰিছিল হেতুকো উচ্ছেদ কৰি খেদি পঠালে আৰু বাহিৰৰ পৰা পূজাৰী আনি তেওঁলোকে চব ঠিক ঠাক কৰি নিজৰ কৰি পেলালে কিন্তু কথা হ'ল যে সেই স্থানীয় মানুহখিনি যিখিনি দেওপানী থান আছিল তেতিয়াৰ পৰা প্ৰতিবাদ কৰি আহিছে তেওঁলোকে বিভিন্ন স্থানত দৰখাস্ত কৰি আহিছে যে মাটিখিনি কেনেকৈ এই বাগানৰ নামত গ'ল আৰু বাগানে কেনেকৈ মন্দিৰ এটা নিজৰ সম্পত্তিৰ নিচিনা ব্যৱহাৰ কৰিছে আৰু তাত হাজাৰ হাজাৰ মানুহৰ যেতিয়া লাখ লাখ টকাৰ তাত এটা লেনদেন হয় লাখ লাখ টকা ভক্তবিলাকে মন্দিৰত গ'লে কিবা এটা দিয়ে সেইখিনিও আমাৰ মালিক গোষ্ঠীয়ে নিজৰ বেংকত জমা থকাৰ নিচিনা উঠাই পেলাই লৈ যায় 1995 চনতে তাৰ এয়াৰ এছিষ্টেণ্ট ৰেভিনিউ অফিচাৰে দুটা ছেক্ৰেটাৰী IC ৰেভিনিউ কাৰ্বি আংলং অট'নমাছ ডিষ্ট্ৰিক্টক কৈছিল যে এইটো পাত্তাটো ৰিভিউ কৰিব লাগে পাত্তাটো ৰিভিউ কৰি এই মাটিখিনি আমাৰ থান কমিটিলৈ আনিব লাগে কিন্তু তাৰপাছত এইখিনি কি হৈছে নাজানো মই বিধানসভাৰ জৰিয়তে আগ্ৰহ প্ৰকাশ কৰিম যে আমাৰ চৰকাৰে বিবিধ ব্যৱস্থা ল'ব লাগে লাগিলে মালিক পক্ষক আনি কথা পাতক যিয়ে এতিয়া মালিকী স্বত্ব লৈ আছে আৰু অতি সোনকালে সেইখিনি আমাৰ চৰকাৰী কৈ পেলাই থান কমিটিক এই মন্দিৰটো চলাবলৈ দিব লাগে যাতে সুকলমে এইটো চলি যায় কাৰণ এটা মন্দিৰ নিজে বনোৱা মন্দিৰ নহয় পৌৰাণিক মন্দিৰ য'ৰ প্ৰত্নতাত্ত্বিক ভেলু বহুত আছে এটা পৌৰাণিক মন্দিৰ কেতিয়াও মালিকানা গোষ্ঠী কৰি পেলাই ৰাখিব নোৱাৰে কাৰণ তেওঁলোকে বাগানৰ লগতে এই মাটিখিনি আচলতে তেতিয়া ম্যাদী কৰি পেলাই পট্টা কৰি লৈছিলে সেইকাৰণে চৰকাৰে গুৰুত্ব সহকাৰে এই বিষয়টো ল'ব লাগে আৰু এই যাৰ পক্ষৰ লগত যিবিলাক আছে ষ্টেক হোল্ডাৰ তেওঁলোকৰ লগত আলোচনা কৰি এই থান সমিতিক এই মন্দিৰটো চমজাই দিব লাগে ধন্যবাদ থেংক ইউ এটা ৰাজহুৱা পবিত্ৰ ধৰ্মীয় স্থান ব্যক্তিগত হাতত থাকিব নোৱাৰে আৰু দুবাৰ মই এই বিধানসভাত এই বিষয়ে প্ৰশ্ন আনিছিলোঁ এইবাৰ আপুনি কোৱাৰ পিছত যাতে কিবা সঠিক সিদ্ধান্ত হয় আৰু আৰ্কিঅলজিকেলৰ নিয়ম মতে যি তাত পাল ডাইনেষ্টি বা বৰ্মন ডাইনেষ্টিৰ সময়ত হ'ব কাৰণ 1000 AD এই মন্দিৰটো স্থাপন কৰা হৈছিল তো গতিকে মন্দিৰটো যেতিয়া ৰং কৰে আৰ্কিঅলজিকেল যিটো নিয়ম সেইটো নিয়ম মতেতো ৰং কৰিব নোৱাৰে গতিকে মন্ত্ৰী মহোদয় উত্তৰ দিব মই ভাবিছোঁ এইকেইটা বিষয়েও আপুনি ধ্যান ৰাখিব অনাৰেবল মিনিষ্টাৰ স্যাৰ এটা শব্দ ক'ব দিব নেকি কেনেকৈ দিব নোৱাৰে নহয় নাই মই এখেতকে এটা শব্দ মানে মাননীয় মন্ত্ৰী মহোদয় এটাই মানে মেকলিন মেগৰৰ অত্ৰিমণিৰ আশ্ৰমখন বাগানৰ লগত কথা পাতোতে তেওঁলোকে মাটিটো এৰি দিছে তেনেকুৱা এক্সাম্পল দিব পাৰে মাননীয় অধ্যক্ষ মহোদয় মাননীয় বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াই এটা উল্লেখযোগ্য বিষয়ৰ ওপৰত গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আমাৰ নিয়ম 50ৰ অধীনত এটা প্ৰশ্ন উত্থাপন কৰিছে হয় আমাৰ দেওপাহাৰ ভাৰতৰ আমাৰ অসম ৰাজ্যৰ গোলাঘাট জিলাৰ নুমলী সেই বিশেষ অঞ্চলটোত অৱস্থিত আৰু এই দেওপানী যি মন্দিৰৰ কথা তেখেতে উল্লেখ কৰিছে যিটো ঐতিহাসিক তথ্য এই ঐতিহাসিক তথ্য অনুসৰি 1897 চনত 7জন ব্যক্তিয়ে এই মন্দিৰটো আৱিষ্কাৰ কৰিছিল আৰু এই মন্দিৰটোৰ বিষয়ে এগৰাকী প্ৰখ্যাত লিখক ইতিহাস পুৰাতত্ত্ব বিষয়ে যথেষ্ট চৰ্চা কৰা ৰাজমোহন নাথৰ
দেওপানী ধ্বংসাৱশেষ এই তাতো উল্লেখ আছে আৰু পৰৱৰ্তী সময়ত আৱিষ্কাৰ হোৱাৰ পিছত গাঁৱৰ মানুহে মন্দিৰ চৌহদৰ ভিতৰত এক অৰ্ধস্থায়ী গঠন তেখেতসকলে নিৰ্মাণ কৰিছিল আৰু পিছলৈ 1930 চনত তাত দেওপানী চাহ বাগিচা স্থাপন হয় আৰু তাৰপিছত 1944 চনত তাত দেওপানী চাহ বাগিচাৰ কাৰখানাও কলঘৰো তাত স্থাপন হয় আমি এই নটিচ পোৱাৰ লগে লগে যেতিয়া জিলা উপায়ুক্ত ডাঙৰীয়াক এই বিষয়ে জনাবলৈ আহ্বান জনাইছিলোঁ আৰু তেখেতে যি প্ৰতিবেদন আমাক দিছে এই প্ৰতিবেদন অনুসৰি চিলনীজান দেওপানী চাহ বাগিচাৰ মন্দিৰটোত থকা মাটিকে ধৰি 1997 চনৰ পৰা শ্ৰী দেৱৰাজ ৰয় নামৰ এজন ব্যক্তিৰ নামত প্ৰায় 10 বিঘা চিঠা ৰেকৰ্ডত পোৱা গৈছে আৰু পৰৱৰ্তী সময়ত পৰৱৰ্তী বংশধৰসকলে মন্দিৰটোক ব্যক্তিগত সম্পত্তি বুলি তেওঁলোকে দাবী কৰিছিল আৰু অভিযোগ কৰা হৈছে যে সুৰেন্দ্ৰনাথ ৰয়ে মন্দিৰৰ মাটি দখল কৰি স্থায়ী মণিকূট নিৰ্মাণ কৰিছিল ফলত তাত ৰাজহুৱা এক বিবাদৰো সৃষ্টি হৈছিল বুলি তথ্যই জনাইছে পৰৱৰ্তী সময়ত তেওঁৰ বংশধৰসকলে মন্দিৰৰ নিয়ন্ত্ৰণ লৈ মন্দিৰ পৰিচালনা কৰি থকা বুলি কোৱা হৈছে আৰু তথ্য অনুসৰি মন্দিৰৰ যিসকল লোকে মন্দিৰটো পৰিচালনা কৰি আছে ওচৰৰ দোকানকে ধৰি যথেষ্ট পৰিমাণৰ কৰ তেওঁলোকৰ সেই নিৰ্মাণ প্ৰতিষ্ঠানসমূহৰ পৰা সংগ্ৰহ কৰে আৰু এই বিষয়টো সন্দৰ্ভত 1996 পৰা 2007 চনলৈকে মহামান্য উচ্চ ন্যায়ালয়ত আইনী কাৰ্যবিধি চলি আছিল গতিকে এই ইতিহাসৰ ওপৰত আমি নিশ্চয় যাব লাগিব ইতিহাসে কি কয় আপুনি ইতিমধ্যে এই বিষয়ে অভিষেক আপোনাৰ বক্তব্যত আপুনি কৈছে গতিকে এই বিষয়টো আমি পৰৱৰ্তী সময়ত সংশ্লিষ্ট সকলো বিভাগক লৈ ভাল ধৰণে চোৱা চিতা কৰি কেনেধৰণে আমাৰ এই ইতিহাসক আৰু উজ্জীৱিত কৰিব পৰা যায় তাৰ কাৰণে চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব মাননীয় উপাধ্যক্ষ মহোদয় এই বিষয়টো বহুত চিৰিয়াছ সেইকাৰণে আমি মাননীয় মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ আমি বিচাৰোঁ আৰু এইটো এটা স্পেচিফিক টাইমৰ ভিতৰত এই সমস্যাটো সমাধান হ'ব লাগে নহ'লে এইটো থাকি যাব বহুত দিনৰ পৰা চলি আছে 1995 চনতে যেতিয়া তাৰ ৰেভিনিউ অফিচাৰ এজনে লিখিছিল যে এইটো ৰিভিউ কৰিব লাগে পাট্টাটো আৰু পাট্টাটোতো জন্ম হৈ লাগি অহা নাই চাহ কোম্পানীটো মাজত কৰি লোৱা তেওঁলোকে পট্টাটো নিজৰ নামত মন্দিৰ চলি থাকোঁতে তেওঁলোকৰ নামত পট্টাত নামটো উঠাই লৈছে সেইকাৰণে চৰকাৰে ইমিডিয়েট ষ্ট্ৰিক্ট একশ্যন লৈ পেলাই এইটো কাৰ্য ব্যৱস্থাটো ল'বলৈ মই আহ্বান জনাইছোঁ এইটো পইণ্ট হোৱা নাই শেষ হ'লেহে হ'ব এইটো আপুৰুগীয়া দুৰ্গা মন্দিৰ আৰু দুৰ্গা মূৰ্তি তাত আছে গতিকে মই ভাবোঁ মন্ত্ৰী ডাঙৰীয়াই কাৰ্বি আংলং অট'নমাছ কাউন্সিল আমাৰ ৰেভিনিউ ডিপাৰ্টমেণ্ট আৰু যিবিলাক ডিপাৰ্টমেণ্ট আছে একেলগে বহি এইটো আলোচনা কৰি ব্যক্তিগত খণ্ডৰ পৰা এইটো ৰাজহুৱা ৰাইজৰ কাৰণে আনিব লাগে আৰু ময়ো তাত সহায় কৰিম যিহেতু সেইটো মোৰে সমষ্টি হয় মাননীয় উপাধ্যক্ষ মহোদয় এই মন্দিৰৰ ইতিহাস আমি সকলোৱে জানো ভাৰতবৰ্ষৰ বিভিন্ন লোক এই মন্দিৰলৈ শক্তিৰ অধিষ্ঠাত্ৰী দেৱী মা দুৰ্গাৰ আশীৰ্বাদ ল'বলৈ আহে অসমৰো বহু লোক তালৈ যায় আৰু নামবৰ হাবিৰ কাষত এই ইতিহাস বিজড়িত এই মন্দিৰ নিশ্চিতভাৱে ব্যক্তিগত খণ্ডৰ পৰা আমি এক ৰাজহুৱা স্থানলৈ যাতে আমি পৰ্যবেক্ষিত কৰিব পাৰোঁ নিশ্চিতভাৱে তাৰ কাৰণে উদ্যোগ গ্ৰহণ কৰা হ'ব ধন্যবাদ এতিয়া ৰুলিং এটা আছে আমাৰ ডিৰেকশ্যন বাই দ্য স্পীকাৰ আছাম লেজিছলেটিভ এছেম্বলি ৰুল 20 সাব ক্লজ 3 if it relates to a matter within the jurisdiction of speaker এইটোৰ অধীনত আমিনুল ইছলাম ডাঙৰীয়া যি ডেপুটি স্পীকাৰৰ বিৰুদ্ধে এটা কুৱেশ্যন আনিছিল এই গোটেইখিনি সদনৰ কাৰ্যবাহীৰ পৰা এক্সপান্স কৰা হৈছে যিহেতু এই সদনত স্পীকাৰ আৰু ডেপুটি স্পীকাৰৰ বিৰুদ্ধে কুৱেশ্যন কোনেও উঠাব নোৱাৰে The next পইণ্ট অফ অৰ্ডাৰ এটা ল'ব পাৰিলোঁ ছাৰ এইটো পিছত মোৰ এটা পইণ্ট অফ অৰ্ডাৰ আছে ছাৰ ইয়াত আজি যিটো চাহ বাগানক লৈ আহিলে কিছু ছাৰ মই যিখিনি দিওঁ তথ্যখিনি শুদ্ধ কৰিবলৈ দিম কোনো ব্যক্তিগত বা ৰাজনৈতিক কথা নহয় ছাৰ সুস্মিতা দেৱ ৰাজ্যসভাৰ MP এটা প্ৰশ্ন সুধিছিল মিনিমাম ৱেজেছ টু টি ৱৰ্কাৰ্ছ অফ আছাম ৰাজ্যসভাত ছাৰ আপোনাক কপি দিম
তাত লিখা আছে wages in the major growing states are fixed as per bipartite or tripartite agreement reached among producer association, worker union and state government. স্যার পূৰ্বতে দ্বিপাক্ষিক হৈ আছিল চাহ মজদুৰ সংঘ ৰেজিষ্টাৰ্ড ইউনিয়ন মালিক কৰ্তৃপক্ষ তৰুণ গগৈ ডাঙৰীয়া শেষৰ ফালে ট্ৰিপাৰ্টাইটৰ ব্যৱস্থা কৰিলে যিটো কথা মন্ত্ৰীয়ে উল্লেখ কৰিলে মই তেখেতক সেইকাৰণে ধন্যবাদ দিছোঁ যদিও চৰকাৰ পৰিৱৰ্তন হ'ল কাৰণে তেখেতে ছাৰ এক্সিকিউট কৰিব নোৱাৰিলে তাৰপিছত যিখিনি হৈ আছে চৰকাৰী হস্তক্ষেপতে হৈ আছে ছাৰ এতিয়া ছাৰ কথাটো হ'ল ডিছকাশ্যন নালাগে ছাৰ নহয় মই পইণ্টটো দি দিছোঁ আপোনাক গোটেই কথাখিনি দ্বিতীয়তে ছাৰ এটা মোৰ প্ৰশ্ন এটা আছিলে মই সুধিছিলোঁ এই বিধানসভাৰ এই সেশনতে যে চৰকাৰে ট্ৰেড ইউনিয়ন এক্ট 1926 ভংগ কৰি আছে নেকি তাত নাই দিয়া বুলি ক'লে ছাৰ নহয় বুলি আৰু লেবাৰ বিষয়ক আলোচনা অহা নাছিল কাৰণে মই উল্লেখ কৰা নাই আজি ছাৰ আপোনাক এইটো দিছোঁ যে no member of the council of minister or person holding an office of profit can be not being an engagement of established in the union or a state shall be a member of the executive or other office bearer of registered trade union. Sir, etu sir yate স্পষ্টকে আছে আৰু সদনত sir মই যেটো কৈ থাকো ভুল তথ্য দিয়ে অলপ আগত স্পিকাৰ মহোদয় আগত কৈছিল হেতুকে দুইটা আপোনাক sir দিছো আৰু ডাঙৰীয়া অলৰেডি ৰুলিং দিছে আৰু এই sir কোনটো হেৰিত আছে আপোনাক দিম যে sir স্পেসিফিক্যালি দিছে এটো আমাৰ চাব হয় আৰু স্যাৰ যেহেতু চাহ বাগানৰ এতিয়া চৰকাৰে হস্তক্ষেপ কৰে সেই গতিকে ঘোষণা অনুসৰি কৰাত অসুবিধা নাই সেইটো স্যাৰ জানিব লাগে আৰু মিনিমাম ৱেজ স্যাৰ 9 বছৰ ধৰি ৰিভাইজ হোৱা নাই যেটো হোৱাৰ কথা আছিল ইন্টাৰিম দি থৈছে সেইকাৰণে কমি আছে স্যাৰ থ্যাংক ইউ স্যার মই চৰকাৰে এটা দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছো স্যাৰ দৃষ্টি আকৰ্ষণ 23 তাৰিখ ৰাতি এটা উপাধ্যক্ষ মহোদয় কালাইন ব্যবসায়ী বাড়িতে ডাকাতি লুট 3 লক্ষ গুলিবদ্ধ পড়শি উপাধ্যক্ষ মহোদয় বিনয় দেবের পরে ডাকাতি হয়েছে এবং বিশ্বজিৎ দেবকে প্রায় গুলিবদ্ধ গুলি মারা হয়েছে পরিবেশ অধ্যক্ষ মহোদয় এইবারে সরকারের দৃষ্টি আকর্ষণ করলাম এবং দৃষ্টি আকর্ষণ বিহিত ব্যবস্থা নেওয়া হয় তার জন্য দৃষ্টি আকর্ষণ করলাম মাননীয় উপাধ্যক্ষ ডাঙৰীয়া ৰুল 54 অধীনত গৰাখহনীয়া ৰোড আৰু মাটাহৰি নিৰ্মাণ সম্পৰ্কে আলোচনা কৰাৰ সুবিধা দিয়াৰ বাবে অধ্যক্ষ ডাঙৰীয়াৰ লগত আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ মাননীয় উপাধ্যক্ষ ডাঙৰীয়া মাটাহৰি আৰু মাটাহৰি নিৰ্মাণ আৰু গৰাখহনীয়া ৰোড সম্পৰ্কে আলোচনা কৰাৰ প্ৰাক মুহূৰ্ততে মই আপোনাৰ জৰিয়তে মাননীয় বিভাগীয় মন্ত্ৰী ডাঙৰীয়াক কেইবাটাও মোৰ সমষ্টিৰ কেইবাখনো নদীয়ে কিদৰে গৰাখহনীয়া তাণ্ডৱ সৃষ্টি কৰিছে আৰু মাথাহৰি যে নাই তাৰে কেইটামান জিয়া আলোকচিত্ৰ তেখেতলৈ প্ৰেৰণ কৰিব বিচাৰিছো আশা কৰোঁ আপুনি মন্ত্ৰী ডাঙৰীয়ালৈ প্ৰেৰণ কৰিব মাননীয় উপাধ্যক্ষ ডাঙৰীয়া মই প্ৰতিনিধিত্ব কৰা সৰখেতি সমষ্টিত কেইবাখনো নদী সৰখেতি সমষ্টিৰ মাজেৰে বৈ গৈছে তাৰে ভিতৰত উল্লেখযোগ্য হল পল্লা নদী আৰু সেই পল্লা নদীয়ে কেইবাখনো ৰাজহ গাঁৱৰ মাজেৰে গৈছে কালজাৰ বৰবালা বালাৰভিটা ভুলকাবাৰী পাথাৰ পাকাবেতবাৰী খান্দাৰপুৰ ইটাৰভিটা কদমগুৰি দত্তকুচি দেউৰীকুচি দৰংকুচিৰ মাজেৰে ঠিক তেনেকৈ পহুমাৰা নদী বৈ গৈছে নকুচি গাঁও নকুচি পাথাৰ কৰাগুৰি কয়াকুচি পাম কয়াকুচি গাঁও কয়াকুচি পাথাৰ গুমিৰ পাথাৰ পানীমৰিচা পাথাৰ অটাগাঁও বোকামাৰী কুৰিহা মৰিচা ঠিক তেনেকৈ কালদিয়া নামৰ এখন নদী বৈ গৈছে বালাপাৰা গাঁও কাৱৈমাৰী 2 নং ব্লক কাৱৈমাৰী 12 নং ব্লক কাৱৈমাৰী 11 নং ব্লক কাৱৈমাৰী 9 নং ব্লক কাৱৈমাৰী 10 নং ব্লক কাৱৈমাৰী এক্সিছ এৰিয়া নলীৰ পাথাৰ পিঠাডি গাঁও পিঠাডি পাম জালকৰা তেলেৰিয়া ভেৰাগাঁও পানীমৰিচা গলিবান্দা নলীগাঁও হেলেচা গাঁও আৰু এখন নদী বৈ গৈছে টিহু নদী বক্সৰা ৰঙিয়া নদীৰ পাম উত্তৰ বক্সৰা জালকৰা নেউলাৰবিটা বৈঠাভাঙ্গা আৰু বুঢ়াদিয়ান নদীও বৈ গৈছে বেকি নদীও নতুনকৈ যে পাকাবেতবাৰী সমষ্টি হৈছে তাৰ মাজেৰে বৈ গৈছে এই ৰাজহক গাঁওকেইখনৰ মাজেৰে পল্লা পহুমাৰা টিহু কালদিয়া বুঢ়াদিয়া আৰু বেকি নদী বৈ গৈছে আৰু এই গোটেইকেইখন নদীৰ দুই পাৰে সৰখেতি সমষ্টিৰ বা বৰ্তমান পাকাবেতবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত দুই পাৰে কোনো মাথাহৰি নাই তাৰ লগে লগে এই নদীসমূহৰ গৰাখহনী ইমানেই বেছি প্ৰত্যেক বছৰ বানপানী অহাৰ লগে লগে পানী বঢ়াৰ লগে লগে আৰু পানী কমাৰ লগে লগে এই নদীসমূহে গৰাখহনীয়াৰ জৰিয়তে মই উল্লেখিত ৰাজহ গাঁওসমূহৰ বিভিন্ন এলেকা মানুহৰ ঘৰ দুৱাৰ চৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান
PWD ডিপাৰ্টমেণ্টৰ আৰু PNRD ডিপাৰ্টমেণ্টৰ ৰাস্তা ঘাট নদীৰ বুকুত যা গৈছে, যাৰ কাৰণে মানুহে স্বাভাৱিক যাতায়াত ব্যৱস্থা কৰাৰ কাৰণে অসুবিধা হৈছে। কৃষিভূমি নদীৰ বুকুত যা গৈছে, মানুহ যথেষ্ট ক্ষতিগ্ৰস্ত হৈছে। আৰু এই ব্ৰহ্মপুত্ৰ উপনৈসমূহ অসমৰ 126টা বিধানসভা সমষ্টিত ব্ৰহ্মপুত্ৰ আৰু বৰকৰ বহু উপনৈ আছে, কিন্তু সকলোতকৈ মই ভাবোঁ যে বেছি উপনৈ মই প্ৰতিনিধিত্ব কৰা সৰুক্ষেত্ৰী সমষ্টিৰ মাজেৰে বৈ গৈছে আৰু বৰ্তমান পাকাবেতবাৰী বিধানসভা সমষ্টি। গতিকে এতিয়ালৈকে জলসম্পদ বিভাগে মাটাহৰি নিৰ্মাণ আৰু গৰাখহনীয়া ৰোধৰ ক্ষেত্ৰত এতিয়ালৈকে এই চৰকাৰখনে এটা টকাও বা এটকাও ফাণ্ড আমাক দিয়া নাই। 100 মিটাৰো মাথাউৰি নিৰ্মাণ হোৱা নাই, 1 মিটাৰো গৰাখহনীয়া ৰোধ হোৱা নাই। উপাধ্যক্ষ ডাঙৰীয়া, যাৰ ফলত যথেষ্টখিনি ক্ষতিগ্ৰস্ত হৈছে। এই পবিত্ৰ বিধানসভাত মই বিধায়ক হোৱাৰ পিছৰে পৰা মাথাউৰি নিৰ্মাণৰ লগে লগে গৰাখহনীয়া ৰোধৰ ক্ষেত্ৰত প্ৰতিটো বিধানসভাৰ অধিৱেশনত মই প্ৰশ্ন উত্থাপন কৰোঁ। বিভিন্ন সময়ত বিভিন্ন ডিভাইচৰ জৰিয়তে চৰকাৰক দৃষ্টি আকৰ্ষণ কৰোঁ, অনুৰোধ জনাওঁ, বিভাগক বিভিন্ন ক্ষেত্ৰত ইয়াৰ ক্ষেত্ৰত অৱগত কৰোঁ। বিভাগৰ ফালৰ পৰা বিভিন্ন সময়ত বিষয়াসকলক এই গোটেইখিনি পৰ্যবেক্ষণ কৰাৰ কাৰণে প্ৰেৰণ কৰে, ইষ্টিমেটসমূহ বনোৱা বুলি কয়, কিন্তু আজিৰ তাৰিখত কোনো ধৰণৰ ফাণ্ড পোৱা নাই। গতিকে উপাধ্যক্ষ ডাঙৰীয়া, মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাওঁ যে এই নদীসমূহৰ দুয়োপাৰে মাথাউৰি নিৰ্মাণ কৰিব লাগে। এইকাৰণেই কৰিব লাগে যে সাধাৰণতে বানপানী হয় 2-3 বাৰ, তাৰ লগে লগে ভূটানৰ নদীবান্ধৰ পানী এৰি দিয়াৰ লগে লগে আমাৰ এই নদীসমূহৰ মাজেৰে পানী বৈ আহে আৰু তাৎক্ষণিকভাৱে মুহূৰ্তৰ ভিতৰত এই নদীসমূহৰ দুয়োপাৰে পানী গৈ খেতিপথাৰসমূহ নষ্ট কৰি পেলায়। গতিকে যেতিয়া আমি মাথাউৰি যদি নিৰ্মাণ কৰোঁ, অলপমান পানী অহাৰ লগে লগে বা ভূটানৰ যি পানী এৰি দিয়ে তাৰ ফলত বানপানী কেতিয়াও নহয়। বানপানী হোৱাৰ ফলত যথেষ্টখিনি কৃষিভূমিৰ লগতে ৰাস্তা ঘাট, মানুহৰ ঘৰ দুৱাৰ, ফিচাৰীৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে যথেষ্ট ক্ষতি হয়। যি ক্ষতিসাধন বা যি ক্ষতিৰ মূল্য চৰকাৰৰ ফালৰ পৰা কেতিয়াও দিব নোৱাৰে। কিন্তু যেতিয়া আমি মাথাউৰি নিৰ্মাণ কৰিব, নিশ্চিতভাৱে তাত বানপানীৰ পৰা যথেষ্টখিনি মানুহে সকাহ পাব, বানপানীৰ পৰা যথেষ্ট ক্ষতিৰ সন্মুখীন কম হ'ব। হয়তো এটা কথা ইয়াতে উল্লেখ কৰিব পাৰোঁ যে মন্ত্ৰী ডাঙৰীয়াই হয়তো উত্তৰত ক'ব যে জলসম্পদ বিভাগৰ যিখিনি নীতি নিয়ম আছে মাথাউৰি নিৰ্মাণৰ কৰাৰ ক্ষেত্ৰত আমাৰ এই নদীসমূহৰ ক্ষেত্ৰত অকণমান অসুবিধা আছে। মই এইকাৰণে কৈছোঁ যে এইটো নীতি নিয়ম কিছু শিথিল কৰি নাইবা PNRD ডিপাৰ্টমেণ্টৰ জৰিয়তে, MG নাগদাৰ জৰিয়তে যদি তেখেতে দুটা ডিপাৰ্টমেণ্টৰ লগত কথা পাতি নিৰ্দেশ দিয়ে যে গোটেইকেইটা নদীৰ দুয়োপাৰে ৰিং বান্ধ নিৰ্মাণ কৰিব লাগে, তথাপি যথেষ্ট সকাহ পাব। আৰু মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, এই যে গৰাখহনীয়াৰ ছবিসমূহ মন্ত্ৰী ডাঙৰীয়ালৈ প্ৰেৰণ কৰিছোঁ, মাত্ৰ কেইখনমানে দিছোঁ, এনেকুৱা হাজাৰ হাজাৰ ছবি আছে। গতিকে এইবাৰো যদি আকৌ আমি গৰাখহনীয়া ৰোধ কৰিব নোৱাৰোঁ, বহু ৰাস্তা ঘাট ব্যাহত হৈ যাব, বহু মানুহৰ ঘৰ দুৱাৰ যাব, বহু মানুহৰ ঘৰ দুৱাৰ ইতিমধ্যে গৈছে, বহু কৃষিভূমি নষ্ট হৈছে। গতিকে মানুহক জীৱন সম্পত্তি ৰক্ষা কৰাৰ স্বাৰ্থত মাননীয় মন্ত্ৰী ডাঙৰীয়াই অতি সোনকালে নদীকেইখনৰ দুয়োপাৰে মাথাউৰি নিৰ্মাণ আৰু যিসমূহ স্থানত গৰাখহনীয়া হৈ আছে তাক ৰোধ কৰাৰ ব্যৱস্থা কৰিব লাগে। থেংক ইউ। অনাৰেবল মিনিষ্টাৰ। অধ্যক্ষ ডাঙৰীয়া, সন্মানীয় সদস্যগৰাকীৰ সমষ্টিত কিছু সমস্যা নথকা নহয়, কিন্তু তেখেতে লগতে কৈছে যে তেখেতৰ সমষ্টিত কিছু অঞ্চলত মথাউৰি বনোৱাৰ কাৰণে আমাৰ যি গাইডলাইন আছে সেই গাইডলাইন ফ'ল' কৰিব পৰা নাযায়। কিন্তু প্ৰেক্টিকেলি উপাধ্যক্ষ ডাঙৰীয়া, মই এইটো স্বীকাৰ কৰোঁ যে মই সেই জেগাকেইটাত আজিলৈকে গৈ মই চোৱাও নাই। অধ্যক্ষ ডাঙৰীয়া, যিহেতু অসমৰ বানপানী মানে সকলোতে বানপানী, এনেকুৱাটো নহয় যে পকাবেতবাৰীত পানী থাকিব আৰু গুৱাহাটীত পানী নাথাকিব, তেনেকুৱাটো হ'ব নোৱাৰে। পকাবেতবাৰীত পানী থাকিব, ওচৰত টিহুত বজাৰীত পানী নাথাকিব, তেনেকুৱা হ'ব নোৱাৰে। কিন্তু উপাধ্যক্ষ ডাঙৰীয়া, আমি যেতিয়া মথাউৰি বনালে আমি কিছুমান আমাৰ গাইডলাইন আছে। গাইডলাইন ধৰক, আমি বহুত বেছি এতিয়া আমি লেণ্ড একুইজিশ্যন কষ্ট দিব নোৱাৰোঁ। আমি আজিকালি কি কৰিছোঁ উপাধ্যক্ষ ডাঙৰীয়া, যিহেতু মানুহখিনিক বুজাবলৈ চেষ্টা কৰোঁ যে বানপানী হ'লে আপোনাৰ ঘৰতহে বানপানী হ'ব, মোৰ ঘৰত নহয়। ভালদৰে বুজাওঁ, গালি পাৰি নহয়। গতিকে আপোনালোকে অলপ মাটি এৰি দিয়ক যাতে আমি মথাউৰিটো বনাব পাৰোঁ। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, মই সন্মানীয় সদস্যগৰাকীক অনুৰোধ জনাম, তেখেতে যদি মোক কেতিয়াবা তেখেতৰ সমষ্টিলৈকে লৈ গৈ তেখেতৰ যিখিনি জ্বলন্ত সমস্যা সেইখিনি দেখুৱাই দিয়ে, মই এতিয়াতো এইখন
ক'ব গ'লে আমি এইখন আমাৰ লাষ্ট চৰকাৰ লাষ্ট বছৰ আগতে নিশ্চয়কৈ আমি আহিমেই গতিকে তেতিয়াও নিশ্চয়কৈ তেখেতৰ কামখিনি চিৰিয়াছলি কৰিব পৰা যাব মোক তেখেতে প্ৰশ্ন কৰে নকৰা নহয় কিন্তু তেখেতৰ সমষ্টিলৈকে আজিলৈকে মোক কোৱা নাই তেখেতৰ লগতে বহি থকা ৱাজিদ চৌধুৰীয়ে মোক মাতিছিলে মই তেখেতৰ সমষ্টিলৈ গ'লোঁ আমাৰ একে ৰচিদ ডাঙৰীয়াই মোক ইয়াতেই মাতিছিলে মই তেখেতলোকৰ তালৈকে গ'লোঁ মই যদি বিধানসভাত প্ৰতিশ্ৰুতি দিছোঁ যে আপোনাৰ সমষ্টিলৈ যাম মই কিন্তু গৈছোঁ নেক্সট এছেম্বলিৰ আগত আপোনাক আমন্ত্ৰণ জনালো গৰখনীয়া ৰোড আৰু মাথাউৰি কেনেকৈ নিৰ্মাণ কৰিব পাৰি পৰ্যবেক্ষণ কৰাৰ মই কাৰণে নিজে নিজে আমন্ত্ৰণটো ল'লোঁ আপোনাৰ পৰা চৰকাৰত মই আপোনাৰ পৰা আমন্ত্ৰণটো নিজে লৈছোঁ আপুনি ইমান দিন আমন্ত্ৰণ নজনালে মোক মাতিলে ভয় খাই নেকি কিবা গণ্ডগোলো আছে নহয় কাৰণ মই যেতিয়া হেৰিলৈ গৈছিলোঁ আমাৰ গোলোকগঞ্জলৈ সুভান আলী চৰকাৰ পলালে মই খবৰ দিলোঁ আহিম বুলি কৈ নাহিলে মই আপোনাৰ লগত আছিলোঁ ছেকেণ্ডবাৰ গণ্ডগোল এটা হ'ল কংগ্ৰেছ পাৰ্টিৰ পৰা কোৱা হ'ল মন্ত্ৰীৰ ওচৰত যাব নালাগে কোনো তাতে মোৰ ওচৰতো আৰু কোনো নাহে মোৰ ওচৰত আহিবলৈ ভয় খায় অলপ কিবা পাৰ্টীৰ গাইডলাইন থাকে গতিকে সেইবিলাকক যদি অতিক্ৰম কৰি ৱাজিদ দাৰ নিচিনা ৱাজিদ দাই এইবাৰ গৈছিলোঁ মানকাছাৰলৈ মই মানকাছাৰলৈ যাম বুলি আছিলোঁ ৱাজিদ দাই মোক টানি আজৰি চিজন গামত জেগাটো কি আছিল দাদা ফকীৰগঞ্জলৈকে লৈ গ'ল মই বোলো দাদা আজি ফকীৰগঞ্জলৈ নাযাওঁ মই আহিছোঁ আজি মানকাছাৰলৈ মোৰ অলপ সময়ৰ অসুবিধা তেখেতে ক'লে নাই তুমি যাবই লাগিব তাৰপাছত তেওঁ কিন্তু গৈ পেলাই মোক আনিবলৈ মানকাছাৰ ৰৈ আছে গতিকে ৱাজিদ দাৰ নিচিনা যদি হয় ডেফিনেটলি কাম কৰিবলৈ ইজি হয় তেতিয়া যাতে ফকীৰগঞ্জত গ'লোঁ দেখিলোঁ সঁচাকৈ ভয়াৱহ ফকীৰগঞ্জ টাউনখন চাওঁ অৱস্থা গতিকে কামটো আৰম্ভ কৰিয়ে দিলোঁ দাদা কামটো আৰম্ভ কৰি আকৌ বন্ধ কৰিলে বন্ধ নহয় লেবাৰৰ লগত কিবা এইটো মই চাই আপুনি মোক ক'লে ইমানটো মই গ্ৰাউণ্ডত মোক খবৰ অতদিন ইমান দিন খবৰ দিলে সেইটোও মই চল্ভ কৰিলোঁ ঠিক আছে অলপ কিন্তু মই ভাবিছোঁ যে কাম হৈ আছে গতিকে জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াৰ সমস্যাখিনি অলপ গুৰুত্বপূৰ্ণ মই অস্বীকাৰ নকৰোঁ তেখেতৰ অল্পজান বুলি তেখেতৰ পুৰণা সমষ্টি যিখিনি বৰ্তমানৰ সমষ্টি পুৰণাটোকো মাহিৰাই নিশ্চয়কৈ তেখেতে নাচায় তাতে আমি 5.5 কোটি টকাৰ কাম এইকেইদিনত আৰম্ভ কৰিছোঁ গতিকে আৰু বাকীখিনিও কৰিম তেখেতে যদি মোক লৈ গৈ অলপ ফিল্ড ৱৰ্কখিনি বুজাই দিয়ে কৰিবলৈ সুবিধা হ'ব ভাল প্ৰপ'জাল ধন্যবাদ ৰোল নম্বৰ 30 ৰঞ্জন শৰ্মা মাননীয় উপাধ্যক্ষ মহোদয় মই এই কথাটো খালি অলপমান এড কৰি দিব ৰঞ্জন শৰ্মা আপুনি ৰুমত গৈ পেলাই ক'ব বিধানসভাত সময় নষ্ট কৰিব নালাগে চেম্বাৰত গৈ পেলাই ক'লে হৈ যাব এইটো প্ৰিচিয়াছ টাইম ৰঞ্জন শৰ্মা ধন্যবাদ মাননীয় উপাধ্যক্ষ মহোদয় এটা অতি গুৰুত্বপূৰ্ণ বিষয়ত আৰু সৰুৰ পৰাই মোৰ খুব প্ৰিয় বিষয় এটাত আলোকপাত কৰিব ওলাইছোঁ মই প্ৰথমতে মাননীয় অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয় মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বহুত দিন আগতে এটা খুব গুৰুত্বপূৰ্ণ আহ্বান দেশবাসী ৰাইজলৈ জনাইছিল ৰাজনীতিৰ ঊৰ্ধত গৈ পেলাই মই ভাবোঁ এই আহ্বানটোৱে ৰাজনীতিৰ ঊৰ্ধত গৈ সকলো লোকৰে আকৰ্ষণ কাঢ়িবলৈ সক্ষম হৈছিল তেখেতে কৈছিল যে মানুহক যেতিয়া চৰকাৰী অনুষ্ঠান বা ক'ৰবাত বুকে দিয়াতকৈ বুক উপহাৰ দিয়ক কিতাপ উপহাৰ দিয়ক বুক নেহি বুকে আৰু এই কথাটোকে প্ৰতিফলিত কৰি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এইবাৰ কিতাপৰ বৰ্ষ হিচাপে 2025 বৰ্ষটো পালন কৰিবৰ বাবে আহ্বান জনাইছে মই ভাৰতবৰ্ষৰ অন্য ৰাজ্যত এনেকৈ কিতাপৰ বৰ্ষ পালন কৰিবৰ বাবে আহ্বান জনাইছেনে নাই মই নাজানো কিন্তু মই ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এই ক্ষেত্ৰত এটা দৃষ্টান্ত স্থাপন কৰি থৈ গৈছে মই বহুত বেছি চৰ্বণ নকৰোঁ এইবাৰ আমাৰ যিখন বাজেটখন এখন যুগান্তৰকাৰী বাজেট মই বাজেটত বহুত বেছি নাজানো কিন্তু এইবাৰ বাজেটতো বিস্তৃতভাৱে কিতাপৰ ক্ষেত্ৰত গ্ৰন্থৰ ক্ষেত্ৰত গ্ৰন্থ সংস্কৃতিৰ ক্ষেত্ৰত এটা খুব গুৰুত্বপূৰ্ণ তেখেতসকল মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানীয়ে খুব গুৰুত্বপূৰ্ণ কেইবাটাও বিষয় ইয়াত দিছে মই ভাবোঁ যে অসমৰ আগন্তুক ক্ষেত্ৰত এই বিষয়কেইটাই এটা খুব ডাঙৰ প্ৰভাৱ আৰু গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব যেনে আমি দেখিছোঁ যে আজিৰ ক্ষেত্ৰত যোৱা কেইদিনমান আগতে সদৌ অসম প্ৰকাশন পৰিষদ আৰু সদৌ অসম পুথি প্ৰকাশক আৰু বিক্ৰেতা সংস্থাৰ সহযোগত যিখন বুক ফেয়াৰ অসমত অনুষ্ঠিত হৈ গ'ল আৰু আমি জানো
যে মই সেইটো ক্ষেত্ৰত মই অলপ পঢ়া শুনা কৰিছিলোঁ, মই দেখিছিলোঁ যে কোভিডৰ পিছত ৰাজ্যৰ চৰকাৰৰ প্ৰচেষ্টাত সদৌ অসম প্ৰকাশন পৰিষদ আৰু অসমৰ বিভিন্ন চহৰত আমি এই ক্ষেত্ৰত বিভিন্ন সংস্থাৰ নাম ল'ব পাৰোঁ, সদৌ অসম পুথি প্ৰকাশক বিক্ৰেতা সংস্থাৰ বিভিন্ন ক্ষেত্ৰত উদ্যোগত গঢ় লৈ উঠা গ্ৰন্থমেলাসমূহে অসমত গ্ৰন্থ সংস্কৃতি বৃদ্ধিৰ ক্ষেত্ৰত এটা অত্যন্ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। আৰু মই সেইকাৰণে ভাবোঁ যে মই উপাধ্যক্ষ মহোদয়, মোৰ এখন খুব মানে প্ৰিয় কিতাপ আৰু ইনফেক্ট আটাইতকৈ মোৰ যিজন মোৰ ফেভাৰিট ৰাইটাৰ, খুব আমাৰ অসমৰ এগৰাকী স্বনামধন্য সাহিত্যিক হোমেন বৰগোহাঁই ডাঙৰীয়াই যিখন কিতাপ পঢ়াৰ আনন্দ, এই কিতাপ পঢ়াৰ আনন্দৰ কিতাপৰ কি গুৰুত্ব, গ্ৰন্থৰ কি গুৰুত্ব তেখেতে খুব সুন্দৰভাৱে উল্লেখ কৰিছে। তেখেতে কৈছে যে ছপাশালৰ আৱিষ্কাৰে মানুহৰ সভ্যতাত বিপ্লৱ ঘটোৱাৰ দিন ধৰি কিতাপে আধুনিক পৃথিৱীখন শাসন কৰি আহিছে। হোমেন বৰগোহাঁই ছাৰে কৈছে যে কিতাপে আধুনিক পৃথিৱীখন শাসন কৰি আহিছে। আৰু তেখেতে এইটো কথাও কৈছে যে ছপাশালত কিতাপ আৱিষ্কাৰ হৈ যোৱাৰ পিছত আগতে কিতাপসমূহ দুৰ্লভ আছিল, পৃথিৱীত সভ্যতাৰ দ্ৰুত বিকাশ ঘটিল। আৰু হোমেন বৰগোহাঁই ছাৰে খুব উল্লেখযোগ্যভাৱে গোটেই বিষয়টো উল্লেখ কৰি কৈছে যে 4000 বছৰীয়া সভ্যতাত যিমান দ্ৰুতগতিত আগবাঢ়িল, তাতকৈ কিতাপ ছপাশালৰ পৰা ওলোৱাৰ পিছত 400 বছৰৰ সভ্যতা তাতকৈ অধিক দ্ৰুতগতিত আগবাঢ়িল। এই ক্ষেত্ৰত তেখেতে জাপানৰ উদাহৰণ দাঙি ধৰিছে, কেনেদৰে জাপানে 20 বছৰত ইউৰোপৰ সমস্ত তেখেতে কিতাপ, প্ৰায়খিনি কিতাপ জাপানীজ ভাষালৈ অনুবাদ কৰি যুৱ প্ৰজন্মক পঢ়াব বিচাৰিছে। মই সেইকাৰণে মাননীয় শিক্ষামন্ত্ৰী মহোদয় আছে, মাননীয় বিত্তমন্ত্ৰী ডাঙৰীয়ানী আছে, দুয়োগৰাকীয়ে নিজৰ নিজৰ ক্ষেত্ৰত কীৰ্তিমান। মাননীয় স্বপ্নদ্ৰষ্টা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে। মোৰ এটা অনুৰোধ, আমাৰ যি বিদ্যালয়সমূহত লাইব্ৰেৰী আছে, কাৰণ আমি জানো যে কিতাপ পঢ়াৰ যিটো অভ্যাস, এই কিতাপ পঢ়াৰ অভ্যাসটো আমি ছাত্ৰ অৱস্থাৰ পৰা গঢ় দিব লাগিব। তাৰ লগে লগে আজিকালি ডিজিটেল যুগত আহিছে, আৰু মই গৌৰৱ অনুভৱ কৰোঁ যে মই সেইটো ৰাজনৈতিক দলৰ সদস্য ভাৰতীয় জনতা পাৰ্টি, যিটো ৰাজনৈতিক দলৰ ডিজিটেল লাইব্ৰেৰীত 3000তকৈ ওপৰ অধিক কিতাপ আছে। গতিকে আমি সেইটো ক্ষেত্ৰত আমাৰ পাৰ্টীয়ে ফ'ল' কৰিছোঁ। মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দৃষ্টান্ত কৰি থৈ গৈছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে এই ক্ষেত্ৰত দৃষ্টান্ত স্থাপন কৰিছে। প্ৰত্যেক জিলাত 5 লাখকৈ টকা বুক ফেয়াৰ অনুষ্ঠিত কৰিব দিছে, জিলাত দিছে। গতিকে মোৰ অনুৰোধ, আৰু মোৰ এইটো এটা জিজ্ঞাসাও আছিল যে আমাৰ যিবোৰ স্কুলৰ লাইব্ৰেৰী, এই স্কুলৰ লাইব্ৰেৰীসমূহত প্ৰত্যেক স্কুলত আমি এটা মেণ্ডেটৰী লাইব্ৰেৰী আৱাৰ আমি কৰিব পাৰোঁ নেকি, প্ৰতি সপ্তাহত বা এটা মেণ্ডেটৰী লাইব্ৰেৰী আৱাৰ। তাৰ লগতে মোৰ অনুৰোধ যে সমষ্টি ৱাইজ এটা আদৰ্শ লাইব্ৰেৰী, বিধায়কৰ আদৰ্শ লাইব্ৰেৰী কৰি পেলাই গ্ৰন্থ সংস্কৃতিৰ প্ৰসাৰৰ কাৰণে, কিতাপ পঢ়াৰ অভ্যাস গঢ়ি তুলিবৰ কাৰণে আগন্তুক অসমত আমি যিটো কথা কৈছোঁ জাতি মাতি ভেটি ভাষাৰ আমাৰ যিটো অস্তিত্ব ৰক্ষা কৰিবৰ কাৰণে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰখনে যি প্ৰয়াস আৰম্ভ কৰিছে, যি যুগান্তৰকাৰী প্ৰয়াস আৰম্ভ কৰিছে, এই যুগান্তৰকাৰী প্ৰয়াসত এইকেইটা পদক্ষেপ সামৰি ল'লে মই ভাবোঁ অনাগত দিনত ছাত্ৰ অৱস্থাৰ পৰা যুৱ সমাজৰ পৰাই মই মানে 1 মিনিট আৰু এটা কথা ক'ব বিচাৰিছোঁ যে আমেৰিকাত সেইটো বস্তু এটা আছে যে 1000 বুকছ বিফৰ কিণ্ডাৰগাৰ্টেনছ, 5 বছৰৰ আগতে 1000 কিতাপৰ লগত তাৰ যুৱ প্ৰজন্মক জড়িত কৰা ছাত্ৰ ছাত্ৰীসকলক আমিও এনেকুৱা ইয়াত এটা অভ্যাস কৰি প্ৰাইমেৰী স্কুলৰ পৰা হাই স্কুলৰ পৰা আৰম্ভ কৰি আমি এই ক্ষেত্ৰত এটা পদক্ষেপ ল'ব পাৰোঁ নেকি, মই সেই বিষয়ত আপোনাৰ জৰিয়তে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়ালৈ মানে প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ। উত্তৰ দিয়াৰ আগতে পীয়ুষ হাজৰিকা ডাঙৰীয়াই কিবা এটা এনাউন্স কৰিব কৈছে। অধ্যক্ষ ডাঙৰীয়া যিহেতু ৱাটাৰ ৰিচোৰ্চৰ ৰিপ্লাই দি আছিলে মোৰ মনত পৰিলে, অধ্যক্ষ ডাঙৰীয়া বানপানী যিহেতু অসমত প্ৰত্যেকবাৰে হয়, কিন্তু বানপানী আমি আগতকৈ বহুত কমাবলৈকে সক্ষমো হৈছোঁ। অধ্যক্ষ ডাঙৰীয়া, আমাৰ হাতত পৰ্কুপাইন, জিঅ' বেগ, ইচি বেগ আমাৰ ডিপাৰ্টমেণ্টৰ হাতত মোটামুটি এভেইলেবল থাকে। গতিকে মই বিধায়কসকলক অনুৰোধ কৰিব খুজিছোঁ, কাৰোবাৰ নিজৰ নিজৰ সমষ্টিত যদি ইমিডিয়েট আমি টেম্পৰেৰী কামৰ কাৰণে কাৰোবাক জিঅ' বেগ লাগে, কাৰোবাক পৰ্কুপাইন লাগে, কাৰোবাক ইচি বেগ লাগে, তেখেতলোকে আমাক যোগাযোগ কৰিব পাৰে। আৰু এটা সদনত মই সৰুকৈ কথা কৈ থওঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক এটা উপদেশ দিছিল যে আমি অসমৰ যিমান মথাউৰি আছে, ধৰি ল'লোঁ প্ৰায় 5500 কিলোমিটাৰ মথাউৰি আছে, তাত আমি 10 কিলোমিটাৰত একোখনকৈ কমিটি গঠন কৰিম, পাব্লিক পাৰ্টিচিপেশ্যনছ মানে। আমাৰ তাত কেইজনমান কৰ্মচাৰী আমাৰ ডিপাৰ্টমেণ্টৰ থাকিব, দুৰ্যোগ বিভাগৰ 2জনমান থাকিব, আৰু আমাৰ স্থানীয় মানুহৰ অংশগ্ৰহণ থাকিব, তেওঁলোকে সেই মথাউৰিটো চোৱা চিতা কৰিব। গতিকে এই ক্ষেত্ৰত ভৱিষ্যতে আপোনালোকৰ পৰা পৰামৰ্শ ল'ম বুলি মই জনাই থ'লোঁ। থেংক ইউ। অনাৰেবল এডুকেশ্যন মিনিষ্টাৰ।
মাননীয় উপাধ্যক্ষ মহোদয়, এইটো কথা সত্য যে পাঠ্যপুথি কেইখনৰ দ্বাৰাই কোনো ছাত্ৰ ছাত্ৰীয়ে সমসাময়িক সময়ৰ নিজৰ সমাজৰ দেশৰ বিজ্ঞানৰ প্ৰযুক্তিৰ সকলোখিনি জ্ঞান আহৰণ কৰিব নোৱাৰে। তাৰ ওপৰঞ্চি কিতাপ প্ৰয়োজন হয় আৰু তাৰ কাৰণে প্ৰত্যেক বিদ্যালয়ত পুথিভঁৰালৰ প্ৰয়োজন। আৰু ইয়াৰ কাৰণে আমাৰ সমগ্ৰ শিক্ষাৰ অধীনত আমি এই বিদ্যালয়সমূহৰ কাৰণে বিদ্যালয়সমূহৰ পুথিভঁৰালৰ কাৰণে আমি পুথি যোগান ধৰি আহিছোঁ। আমাৰ যি বাজেট আছে প্ৰতিখন প্ৰাথমিক বিদ্যালয়ৰ কাৰণে 5,000 টকা, উচ্চ প্ৰাথমিক বিদ্যালয়ৰ কাৰণে 13,000 টকা, হাইস্কুলৰ কাৰণে 15,000 টকা আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ কাৰণে 20,000 টকা। এতেকে এই বাজেটৰ অধীনত বিদ্যালয়সমূহত যি কিতাপ যোগান ধৰা হৈছে এই কিতাপসমূহ ছাত্ৰ ছাত্ৰীৰ কাৰণে প্ৰয়োজনীয় কিতাপ নেশ্যনেল বুক ট্ৰাষ্টৰ কিতাপ, অসম প্ৰকাশন পৰিষদ বা অসম শিশু সাহিত্য ন্যাসৰ পুস্তক আৰু ইয়াৰো উপৰি যি বজাৰত উপলব্ধ ছাত্ৰ ছাত্ৰীৰ কাৰণে প্ৰয়োজনীয় কিতাপ, এই কিতাপসমূহ ক্ৰয় কৰি বিদ্যালয়সমূহত যোগান ধৰি অহা হৈছে। দ্বিতীয়তে শেহতীয়াভাৱে যোৱা বছৰটোত আমি প্ৰায় 2,600 বিদ্যালয়ত আমি ডিজিটেল লাইব্ৰেৰীৰ কাৰণে আমি ভৱন নিৰ্মাণ কৰিছোঁ। 2 মাহৰ ভিতৰত এই প্ৰায় 2,600 ভৱন আমি খুব সফলতাৰে সম্পূৰ্ণ কৰিছোঁ। মাননীয় বিধায়কসকল মন্ত্ৰীসকলে তেওঁলোকেও এই ভৱনসমূহৰ উদ্বোধন কৰিছে আৰু এই লাইব্ৰেৰীসমূহ এতিয়া সুন্দৰভাৱে চলি আছে। কিতাপ বাহিৰা কিতাপ পঢ়াৰ কাৰণে যাতে ছাত্ৰ ছাত্ৰীয়ে সময় পায় তাৰ কাৰণে যিখন বিদ্যায়তনিক কেলেণ্ডাৰ একাডেমিক কেলেণ্ডাৰখনতে নিৰ্ধাৰণ কৰি দিয়া আছে প্ৰতিটো শ্ৰেণীৰ বাবে প্ৰতিটো সপ্তাহত 2টাকৈ লাইব্ৰেৰী আৱাৰ লাইব্ৰেৰী ক্লাছ দিয়া হয়। গতিকে মাননীয় বিধায়কগৰাকীয়ে যি প্ৰস্তাৱ দিছে যে লাইব্ৰেৰী আৱাৰ এটা ডেডিকেটেড লাইব্ৰেৰী আৱাৰ দিব পৰা যায় নেকি, এই ব্যৱস্থাটো ইতিমধ্যে আমাৰ একাডেমিক কেলেণ্ডাৰত আছে। প্ৰতি ক্লাছৰ বাবে প্ৰতি সপ্তাহত 2টা ক্লাছ 2 দিন লাইব্ৰেৰী আৱাৰ হিচাপে থাকে। কেইবছৰমান আগত আমি মাননীয় প্ৰধানমন্ত্ৰীৰ এটা বিশেষ আঁচনি পঢ়ে ভাৰত বঢ়ে ভাৰত আঁচনি ৰূপায়ণ কৰিছিলোঁ, য'ত 100টা দিন কিতাপ পঢ়াৰ কাৰণে নিৰ্ধাৰণ কৰা হৈছিলে আৰু ইয়াক এক অভিযান ৰূপত বিদ্যালয়সমূহত আমি প্ৰয়োগ কৰিছিলোঁ। ইয়াৰ যথেষ্ট সুফল পাইছোঁ আৰু এতিয়া এই বছৰটোক যেতিয়া কিতাপৰ বৰ্ষ হিচাপে ঘোষণা কৰা হৈছে আমি এই বিধানসভাৰ অধিৱেশনৰ পাছতে আমি প্ৰকাশ কৰিম যে উপৰঞ্চিভাৱে এই কিতাপৰ বৰ্ষটো বিদ্যালয়সমূহত কেনেধৰণে ৰূপায়ণ হ'ব আৰু তাৰ কাৰণে পঢ়ে ভাৰত বঢ়ে ভাৰত সেই আঁচনিৰ অনুৰূপ এক আঁচনি ৰাজ্যিক ভিত্তিত আমি গ্ৰহণ কৰিম, যাতে আমি এই বছৰটোত ছাত্ৰ ছাত্ৰীসকলক পুনৰবাৰ তেওঁলোকৰ কিতাপ পঢ়াৰ অভিযানৰ লগত কিতাপ পঢ়াৰ লগত বাহিৰা কিতাপ লাইব্ৰেৰীত অধ্যয়ন কৰাৰ ক্ষেত্ৰত আমি সংগঠিতভাৱে আমি যাতে তেওঁলোকক এটা অভিযান ৰূপত জড়িত কৰাব পাৰোঁ তাৰ কাৰণে কাৰ্যসূচী গ্ৰহণ কৰিম। বাকী যিখিনি গুৰুত্বপূৰ্ণ মূল্যৱান পৰামৰ্শ মাননীয় বিধায়কগৰাকীয়ে আগবঢ়াইছে এই গোটেইখিনি শিক্ষা বিভাগে বিবেচনা কৰি কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিব। ধন্যবাদ। Thank you. Honorable Member Ramendra Nayan Kolita. মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, মই অসম বিধানসভাৰ প্ৰক্ৰিয়া আৰু নিয়মাৱলীৰ 301ৰ অধীনত অসমীয়া প্ৰতিদিন কাকতত প্ৰকাশিত মেটেকাৰে ভৰিছে সৰু চলা বৰ চলা বিল। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ গুৱাহাটী মহানগৰীত কেইবাটাও বিল অৰ্থাৎ জলাশয় আছে আৰু এই জলাশয়কেইটাৰ ভিতৰত আমাৰ 2টা অন্যতম জলাশয় আছে। সেই 2টা হৈছে সৰু চলা বিল আৰু বৰ চলা বিল। এই যি 2টা বিল অৰ্থাৎ জলাশয় আছে এই জলাশয় 2টা যেটো সৰু চলা বিল আছে এই বিলটোত আমাৰ গুৱাহাটীৰ আমাৰ আমবাৰী
আমাৰ পাণবজাৰ ৰেলৱে কলনী, ফাঁচী বজাৰ, পাণবজাৰ, লাখটকীয়া, ছাত্ৰীবাৰী, এটি ৰোড, টকৌবাৰী আৰু ছাত্ৰীবাৰী, এই গোটেই অঞ্চলৰ পানীখিনি আমাৰ বিভিন্ন নলাৰে গৈ সৰুচলাত পৰিছে। আৰু ঠিক তেনেকৈ আমাৰ গুৱাহাটী ক্লাব, শিলপুখুৰী, চানমাৰী, আমাৰ নিউ গুৱাহাটী, ঠিক তেনেকৈ শৰণীয়া, ৰাজগড়, এই গোটেই পানীখিনি আমাৰ অসমীয়া প্ৰতিদিন কাকতৰ কাৰ্যালয়ৰ সন্মুখেৰে যিটো ৰেল লাইন আছে, ৰেল লাইনৰ কাষেৰে নলাৰে আমাৰ পল্টন বজাৰৰ নামঘৰৰ মাজেৰে আমাৰ যিটো পল্টন বজাৰ নেপালী মন্দিৰ আছে, সেই মন্দিৰেৰে আমাৰ বৰচলা বিলত পৰিছে। গতিকে এই জলাশয় দুটা আমি গুৱাহাটীৰ বিভিন্ন ঠাইৰ পানী নলাৰে গৈ এই যে বৰচলা বিলত পৰিছে আৰু সৰুচলা বিলত পৰিছে, এই দুটা আমাৰ ৰিজাৰ্ভাৰ বুলিও আমি ক'ব পাৰোঁ। এতিয়া এই দুটা যি বিল আছে, এতিয়া যদি আমি চাবলৈ যাওঁ, তেতিয়াহ'লে এই বিল দুটা আজি ইমান বছৰে, অৱশ্যে ইয়াৰ দায়িত্ব আমাৰ জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়াই নতুনকৈ দায়িত্ব পাইছে। গতিকে তেওঁক মই অৱগত কৰিব বিচাৰিছোঁ যে সৰুচলা বিল আৰু বৰচলা বিল আজিলৈকে পৰিষ্কাৰ কৰা নহ'ল। তাত বোকা আৰু মেটেকাৰে পৰিপূৰ্ণ হৈ আছে। গতিকে আৰু বোকা আৰু মেটেকাৰে গোটেই বিল দুটা পৰিপূৰ্ণ হৈ থকাৰ কাৰণে আমাৰ যে সৰুচলা বিল আছে আৰু বৰচলা বিল আছে, এই সৰুচলা বিলৰ পানীখিনি গৈ ভৰলুত পৰিছে আৰু বৰচলা বিলৰ পানীও আঠগাঁও কবৰস্থানেৰে গৈ ভৰলুত পৰিছে। এতিয়া আমাৰ গুৱাহাটীৰ বিভিন্ন যে বাসিন্দা আছে এই অঞ্চলসমূহৰ, সেই বাসিন্দাৰ গোটেই পানী আৱৰ্জনা আজি এই বিলটোত পৰিছে। গতিকে আমাৰ এই বিল দুটা প্ৰথমতে মেটেকা আৰু বোকাখিনি আমাৰ পৰিষ্কাৰ কৰিব লাগে। আৰু পৰিষ্কাৰ কৰিলে আমাৰ যে কৃত্ৰিম বানপানী হৈ আছে এই অঞ্চলবোৰত, ইয়াৰ চ'ৰ্চ কি, ইয়াৰ কাৰণ কি, সেইটো উদ্ঘাটন কৰিব লাগে। কাৰণ এই বোকা আৰু মেটেকাৰে পৰিপূৰ্ণ হোৱাৰ পিছত যেতিয়া নলাৰে পানী যায়, তেতিয়া সেই পানী আৰু বেক ফ্ল' কৰে আৰু তাৰ কাৰণেই কৃত্ৰিম বানপানীৰ অৱস্থাৰ সৃষ্টি হৈছে। এতিয়া এই যি পানী, এই যে আৱৰ্জনা নলাৰে গৈ বৰচলা বিল, সৰুচলা বিলত পৰিছে, এতিয়া ইয়াৰ বাবে আজি বহু বছৰ আগতে সিউৱেজ ট্ৰিটমেণ্ট প্লেন কৰা হৈছিল। এটা সিউৱেজ ট্ৰিটমেণ্ট প্লেন যিটো কৰা হৈছিল, এটা PIL কেছ গুৱাহাটী উচ্চ ন্যায়ালয়ত কৰা হৈছিল আৰু মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ে 2024 চনৰ অক্টোবৰত সম্পূৰ্ণ কৰিব দিয়া হৈছিল। কিন্তু চেয়াৰমেন ডাঙৰীয়া আজিলৈকে সেই সিউৱেজ ট্ৰিটমেণ্ট প্লেনটো সম্পূৰ্ণ নহ'ল, এতিয়াও কাম চলিয়ে আছে। গতিকে সেই যিটো 2 MLDৰ যিটো এটা পাইলট প্ৰজেক্ট লৈ আহিছে সিউৱেজ ট্ৰিটমেণ্ট প্লেণ্টৰ, সেইটো সম্পূৰ্ণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু ঠিক তেনেকৈ এই বিল দুটা এতিয়া সম্পূৰ্ণভাৱে প্ৰদূষিত হৈছে। গতিকে প্ৰদূষণমুক্ত কৰাৰ কাৰণে আমাৰ সিউৱেজ ট্ৰিটমেণ্ট প্লেণ্টটো অত্যন্ত জৰুৰী। আৰু দ্বিতীয়তে এই যি বোকা বা যি মেটেকা আছে, এইবিলাক পৰিষ্কাৰ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু তাৰ লগে লগে আমাৰ গুৱাহাটীৰ মাজমজিয়াত এই বিল দুটা ৱেটলেণ্ড দুটা আছে, বিউটিফিকেশ্যনৰ কাৰণেও আমাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে, যাতে আমাৰ ৱাটাৰ স্পৰ্টছ বা আমাৰ বোট এনেকৈ দি পেলাই যদি আমি তেনেকৈ বিউটিফিকেশ্যনৰ যদি কাম কৰোঁ, তেতিয়াহ'লে আমি ভাবোঁ যে সেই বিল দুটা আমাৰ কাৰণে এতিয়া যদিও নৰককুণ্ড হৈ আছে, যদি এনেধৰণে কাম কৰে তেতিয়াহ'লে এইটো আমাৰ
স্বৰ্গলৈ পৰিণত কৰিব পৰা অৱস্থাত আছে গতিকে মই আপোনাৰ জৰিয়তে মই মাননীয় মন্ত্ৰী মহোদয়ক এবাৰ তালৈকে যাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ দুইটা ৱেটলেণ্ডে তেখেতে চাওক বিল দুটা 2001 চনতে ৱেটলেণ্ড হিচাপে ঘোষণা কৰিছে ৰাজ্য চৰকাৰে সেইটো সংৰক্ষণ কৰিব লাগে প্ৰদূষণ মুক্ত কৰিব লাগে আৰু গুৱাহাটীৰ কৃত্ৰিম বানপানীও ইয়াৰ পৰা পৰিত্ৰাণ পোৱাব লাগে আৰু বিউটিফিকেশ্যনৰ কাৰণে তেখেতে এই ক্ষেত্ৰত এটা মাষ্টাৰ প্লেন কৰি আজি নহ'লেও পৰৱৰ্তী সময়ত কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে থ্যাংক ইউ মাননীয় মন্ত্ৰী ডাঙৰীয়া মাননীয় সভাপতি মহোদয় সন্মানীয় অধ্যক্ষ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াই 301ৰ জৰিয়তে অসমীয়া প্ৰতিদিন কাকতৰ এটা বাতৰি দৃষ্টিলৈ আনিছে যে মেটেকাৰে ভৰি পৰিছে সৰুচলা বৰচলা বিল নিশ্চয়কৈ এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কাৰণ সৰুচলা আৰু বৰচলা এই দুইটা বিলেই গুৱাহাটীৰ একেবাৰে চেণ্টাৰ খুব মধ্য অংশ এটাৰ গোটেই পানী নিষ্কাশনৰ বা পানীৰ ৰিজাৰ্ভাৰৰ দৰে আৰু সেই বৃহত্তৰ অঞ্চলৰ পানী সৰুচলা আৰু বৰচলা বিলত পৰি তাত ৰিজাৰ্ভাৰ হিচাপে ইউজ হয় তাৰপিছত ভৰলুৰে ব্ৰহ্মপুত্ৰলৈকে যায় গতিকে এই বিলসমূহ যদি সঠিকভাৱে চাফ চিকুণ হৈ নাথাকে নেচাৰেলি পানীটো বেছি হ'ব আৰু কৃত্ৰিম বানপানী বা বানপানীৰ সমস্যাটো বৃদ্ধি হ'ব আৰু সেই কথাটো আগত ৰাখিয়ে সৰুচলা আৰু বৰচলা বিল সময়ে সময়ে আমাৰ GMDA গুৱাহাটী মিউনিচিপালিটি ডেভেলপমেণ্ট কৰ্পোৰেশ্যনে মেট্ৰপলিটান ডেভেলপমেণ্ট কৰ্পোৰেশ্যনে ইয়াক চাফ চিকুণৰ কাম কৰি থাকে মই তেখেতক জনাবলৈ পাই সুখী যে 2024 চনৰ আগষ্ট মাহৰ পৰা সৰুচলা বিলৰ চাফ চিকুণৰ কাম কৰি আছে আৰু এই মাৰ্চ মাহলৈকে এতিয়ালৈকে 75% কাম সম্পূৰ্ণ হোৱা বুলি মোক জনাইছে প্ৰায় 1,48 লাখ টকা বয়েৰে এই সৰুচলা বিলৰ চাফ চিকুণৰ কাম চলি আছিল মই তেখেতৰ জ্ঞাতাৰ্থে ফটো আহি পাইছে মই আগৰ ফটো কাম কৰাৰ আগৰ ফটো আৰু কাম সম্পূৰ্ণ হোৱাৰ পিছৰ 75% কাম সম্পূৰ্ণ হৈ কি পৰ্যায়লৈ আহিছে এই ফটো মোৰ ওচৰত আছে তেখেতলৈ মই আপোনাৰ জৰিয়তে তেখেতক ফটোখিনি দি দিম গতিকে সৰুচলা বিলত 75% কাম হৈছে আৰু বাকীখিনি কাম চলি আছে গতিকে মই ভাবোঁ যে সম্পূৰ্ণ মেটেকা চাফ কৰা কাম চলি আছে আৰু বাঢ়ি গৈ থাকে কাৰণ প্ৰতি বছৰে মেটেকা আহি থাকে চাফ কৰি থাকিব লাগে গতিকে এতিয়া মই ভাবোঁ যে এপ্ৰিল মাহৰ ভিতৰত বা মে মাহৰ আগে আগে আমি গোটেইখিনি কাম এই যিখিনি কাম পেণ্ডিং আছে সেইখিনি কৰিব পাৰিম বুলি আশা ৰাখিছোঁ দ্বিতীয়তে বৰচলা বিলৰ ক্ষেত্ৰত আমি এই চাফ চিকুণৰ কাৰণে নিবিদা আহ্বান কৰিছিলোঁ আৰু সেই অনুসৰি 13/3/2025 নিবিদা দিয়া হৈছে আৰু নিবিদাৰ অন্তিম তাৰিখ হ'ল 3/4/2025 তাৰমানে এপ্ৰিল মাহৰ 3 তাৰিখে নিবিদাৰ অন্তিম তাৰিখ আৰু ইয়াৰ কাৰণে আমি 86 লাখ টকা 86.58 লাখ টকা 86.58 লাখ টকা ৰাখিছোঁ গতিকে এইখিনি টকাৰে আমি এই বৰচলা বিলৰো পৰিষ্কাৰণৰ কামটো কৰিব পাৰিম গতিকে এপ্ৰিল মাহতে নিবিদা শেষ হোৱাৰ লগে লগে কামৰ আবণ্টন দি আমি এই কামখিনি কৰাৰ চেষ্টা কৰিম গতিকে মেটেকা পৰিষ্কাৰ কৰাৰ যিটো কাম সৰুচলা আৰু বৰচলা বিলত সৰুচলাত 75% হৈছে বৰচলা বিলত আৰম্ভ হোৱা নাই গতিকে দুইটা কামে আমি খুব সোনকালে আৰু তীব্ৰতৰভাৱে কৰাৰ চেষ্টা কৰিম আৰু তাৰ লগে লগে যিটো আমাৰ GMDAৰ 2 MLD সুৱেৰেজ ট্ৰিটমেণ্ট প্লেনৰ কথা কৈছে ইতিমধ্যে মই যিখিনি তথ্য পাইছোঁ যে 5,37 লাখ টকা বয়েৰে এইটো পাইলট প্ৰকল্প আমি কৰিছিলোঁ আৰু এই প্ৰকল্পৰ কাম সম্পূৰ্ণ হৈছে ইয়াৰ ট্ৰায়েল ৰান চলি আছে আৰু মই তেখেতৰ জ্ঞাতাৰ্থে ইতিমধ্যে মই আমাৰ বিভাগক নিৰ্দেশনা দিছিলোঁ যে জিঅ'টেক ফটো পঠাব লাগে কাৰণ ইয়াৰ আগৰবাৰ তেখেতক মই উত্তৰ দিয়াৰ সময়ত তেখেতে ক'লে যে আচলতে প্ৰেক্টিকেলি চলা নাই বুলি মোৰ অলপ ৰমেন্দ্ৰই কুৱেশ্যন কৰিলে এইটো সন্দেহ হয় যে তেখেতে বা কি কয় গতিকে মই বিভাগক নিৰ্দেশনা দিছিলোঁ যে অকল উত্তৰ দিলে নহ'ব লগত মোক ফটোও লাগিব আৰু জিঅ'টেক ফটো লাগিব যোৱা 22 তাৰিখৰ ফটো তেখেতসকলে জিঅ'টেক কৰি পঠাইছে গতিকে ইয়াত যিটো দেখি আছোঁ সুন্দৰভাৱে ফাংচনিং হৈ আছে পাইলট ৰান চলি আছে বুলি কৈছে আৰু তেখেতে মোক অনুৰোধ কৰিছে মই অৱশ্যে বহুদিন ধৰি
বিবৰা কলেজত যিহেতু আছিলোঁ, হোষ্টেলত আছিলোঁ, গতিকে সৰুচলা বৰচলা এই জেগাটো মই চিনি পাওঁ আৰু প্ৰায়ে গৈ থাকোঁ আৰু সেইফালে অহা যোৱা কৰিলে বিলটো চকুত পৰিয়ে থাকে। গতিকে কেতিয়াবা আকৌ ৰমেনদাৰ লগত একেলগে যাম দুইটা জেগা চাবৰ কাৰণে। মই ভাবোঁ যে এতিয়া 2 MLDৰ যিটো চুৱেৰেজ ট্ৰিটমেণ্ট প্লেণ্ট সেইটো ট্ৰায়েল ৰান চলি আছে আৰু ট্ৰায়েল ৰানৰ পিছতে সম্পূৰ্ণ কাৰ্যক্ষম হৈ উঠিব। আৰু ট্ৰায়েল ৰান মানে কাৰ্যক্ষমে, কেৱল আমি যি কোম্পানীয়ে কৰিছিল তেওঁৰ কাম কি ধৰণে কৰি আছে এইটো চাবৰ কাৰণে ট্ৰায়েল ৰান কৰি আছে। গতিকে মই তাৰো ফটো আনি চাইছোঁ যে ঠিকে আছে। আৰু কিছুদিনৰ ভিতৰত মই ৰমেন দাক লৈ এবাৰ চাব যাম। আৰু ৰমেন দাই যোৱা গোটেই বিধানসভাসমূহত যি ধৰণে দীপৰ বিল, সৰুচলা বিল, বৰচলা বিল সচেতনতা বা বৰচলা উন্নতিৰ কাৰণে বা ডেভেলপমেণ্টৰ কাৰণে যি ধৰণে লাগি আছে, আমি সকলোৱে তেখেতক ধন্যবাদ দিব লাগে। আৰু মোটামুটি এটা বিল এক্সপাৰ্ট আৰু বিভিন্ন ধৰণে বিলটো কেনেকৈ ডেভেলপ কৰিব লাগে আৰু তেখেতৰ পৰামৰ্শ আমি সদায় লৈ থাকোঁ। আৰু আজিৰ তাৰিখত এনেকুৱা এটা পৰিৱেশ হয় যে অধ্যক্ষ ডাঙৰীয়া তেওঁ থিয় হ'লে সোধে যে দীপৰ বিল নেকি। গতিকে তেখেত দীপৰ বিল, সৰুচলা বিল, বৰচলা বিল খুব সুন্দৰভাৱে এই খুব গুৰুত্বপূৰ্ণ বিষয়বিলাক সদনৰ মজিয়াত আনে। আৰু ময়ো আশা ৰাখোঁ যে তেখেতৰ এই সচেতনতাৰ কাৰণে আমাৰো কাম কৰাৰ আগ্ৰহ বৃদ্ধি হয়। তেখেতক মই বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনুৰোধ কৰিব বিচাৰিছোঁ, সেইটো ৰৈ গৈছে যে যিটো নলাৰে পানী পৰে আৰু যিটো নলাৰে ওলাই যায় সেইখিনিত অলপ এনফৰ্চমেণ্ট হৈছে। আৰু তাৰে ওচৰত বিলটো লাহে লাহে মানে বেদখল হৈ আছে, সেইখিনিও যাতে লগে লগে, মই কোৱা নাই যে গোটেই এভিকশ্যন কৰক, কিন্তু বিলটো সংৰক্ষণ কৰাৰ কাৰণে মুখ কেইটা অলপ যদি ক্লিয়াৰ কৰে আৰু যদি মানে বিলৰ ওচৰৰখিনি অলপ উচ্ছেদ কৰে তেতিয়া ভাল হ'ব। আচলতে গুৱাহাটীৰ বানপানীটো এটা ডাঙৰ সমস্যা আৰু এই ডাঙৰ সমস্যাটো সমাধান কৰিবৰ কাৰণে যদি ৱাটাৰ ৰিজাৰ্ভ নাথাকে আৰু পানী ওলাই যোৱা ৰাস্তাত যদি এনক্ৰচমেণ্ট হয়, আপোনালোকে জইণ্টলি এটা ভিজিট কৰি এটা সমাধান ক্ষেত্ৰ উলিয়াই লওক। মাননীয় সভাপতি মহোদয়, নিশ্চয়কৈ তেখেতে যিটো কৈছে যে এনক্ৰচমেণ্টৰ সমস্যাটো গুৱাহাটীৰ গোটেইকেইটা বিলতে আছে। ইতিমধ্যে আমি শিলহাকত এই ধৰণৰ অবৈধ যি দখল আছিল সেইখিনি সম্পূৰ্ণৰূপে মুক্ত কৰাৰ চেষ্টা কৰিছোঁ। আৰু অন্যান্য যি সৰুচলা বৰচলাটো এইখিনি কাম কৰিম। আৰু যিটো আপুনি সভাপতি ডাঙৰীয়াই কৈছে যে আমাৰ ৰিজাৰ্ভাৰসমূহ, এতিয়া আমি প্ৰায় 800 বিঘা মাটিত শিলহাকো বিলত ডাঙৰ ৰিজাৰ্ভাৰ এটা বনোৱাৰ প্লেন। ঠিক তেনেদৰে উলুবাৰী আমাৰ এগ্ৰিকালচাৰ অফিচৰ কাষৰ যিখিনি বিভিন্ন বিভাগৰ মাটি আছিল তাতো তেনেকুৱা ধৰণৰ এটা ৰিজাৰ্ভাৰ বনোৱাৰ কাৰণে আমি ইতিমধ্যে পৰিকল্পনা কৰি কেন্দ্ৰীয় চৰকাৰলৈ পঠাইছোঁ। সৰুচলা আমাৰ যিটো শিলহাকো বিল, এই শিলহাকো বিলৰ হয়তো এটা ভাল পুঁজিৰ আবণ্টন কেন্দ্ৰ চৰকাৰৰ পৰা এইকেইদিনৰ ভিতৰতে পাম। গতিকে মই ভাবোঁ যে এই 3-4টা বিল, সৰুচলা, বৰচলা, আমাৰ এগ্ৰিকালচাৰ উলুবাৰী এগ্ৰিকালচাৰ অফিচৰ কাষৰ ৰিজাৰ্ভাৰটো আৰু শিলহাকো, এই 4টা ৰিজাৰ্ভাৰ লগতে দীপৰ বিল, এই গোটেইখিনি ৰিজাৰ্ভাৰ যদি আমি আগবঢ়াই নিব পাৰোঁ আমি নিশ্চয়কৈ এটা ফলপ্ৰসূ সমাধান পাম। তাৰ লগে লগে আমাৰ যিটো নতুনকৈ বৰাগাঁৱত আমি যিটো আমাৰ গাৰ্বেজ ট্ৰিটমেণ্ট প্লেণ্ট চলিছিল আৰু য'ত আমাৰ ডাম্পিং গ্ৰাউণ্ড আছিল সেইখন এতিয়া মুক্ত খেলপথাৰলৈকে পৰ্যবেক্ষিত হৈছে, কাৰণ তাত কাম চলি আছে। আৰু সেই অঞ্চলৰ কাষতে আমি TDR পলিচিৰ দ্বাৰা বিভিন্ন ৰাইজক আহ্বান জনাইছোঁ যে তেওঁলোকে TDR পলিচিৰ বেনিফিট লৈ আমাক সেই মাটিখিনি দিয়ক যাতে আমি এটা ডাঙৰ ৰিজাৰ্ভাৰ কৰিব পাৰোঁ। আৰু এই ৰিজাৰ্ভাৰ কেইটা কৰিলে আচলতে গুৱাহাটীৰ বানপানীৰ সমস্যাটো সমাধান কৰিব পাৰি। থেংক ইউ। সুজামুদ্দিন লস্কৰ ডাঙৰীয়া, আপনার। মাননীয় সভাপতি মহাশয়, রুল 301 মাধ্যমে আমাকে একটি গুরুত্বপূর্ণ বিষয় উত্থাপন করার সুযোগ দেওয়ার জন্য আপনাকে অশেষ ধন্যবাদ। দৈনিক সাময়িক প্রসঙ্গ, গোয়ালিপাড় জিপিতে প্রধানমন্ত্রী আবাস যোজনার তালিকা তৈরিতে অনিয়মের অভিযোগ। হাইলাকান্দি 12 মার্চ হাইলাকান্দি উন্নয়ন খণ্ডের অন্তর্গত গোয়ালিপাড় গ্রাম পঞ্চায়েতে প্রধানমন্ত্রী আবাস যোজনার সুবিধাভোগীদের তালিকা তৈরিতে ব্যাপক অনিয়মের অভিযোগ উঠেছে। স্থানীয় গরিব ও অসহায় মানুষকে বঞ্চিত করে এই প্রকল্পের সুবিধা ধনী পরিবারের হাতে তুলে দেওয়া হয়েছে বলে অভিযোগ সরব হয়েছেন এলাকাবাসী। এই ইস্যুতে গোটা গ্রাম উত্তাল হয়ে উঠেছে এবং ক্ষুব্ধ জনগণ
হাইলাকান্দি জেলা কমিশনার ও জেলা পরিষদের মুখ্য কার্যবাহী আধিকারিকের কাছে লিখিত অভিযোগ দায়ের করেছেন। মাননীয় সভাপতি মহাশয়, এই প্রধানমন্ত্রী আবাস যোজনা যে প্রকল্পটা সমগ্র ভারতের মধ্যে বা আসামের মধ্যে সবচেয়ে গরিব অসহায় বিপিএল শ্রেণীর মানুষের খুব ভালো প্রকল্প, যেখানে এই গোয়ালিপার জিপি যেটা হাইলাকান্দি ডেভেলপমেন্ট ব্লকের আন্ডারে, সেই গাঁও পঞ্চায়েতে 250টা গড় নির্ধারিত হয়েছে। কিন্তু আবাস অফটে যে লিস্ট তৈরি হয়েছিল সেই লিস্টে আর বর্তমান লিস্টের কোনো মিল নেই। দুটা লিস্ট আমি নিজে আমাদের জেলাধিপতি, জেলা পরিষদের চিও, বিডিও 3 জনকে আমি নিজে দিয়েছি যে সেটা ইনকোয়ারি করে কিভাবে সেই লিস্টটা যে চেঞ্জ হয়েছে। যে আপত্তি আসছে, বিভিন্ন এনজিও সংস্থা আন্দোলন করতেছে যে গরিব অসহায় মানুষ ছেড়ে ধনী মানুষের নাম উপরে নেওয়া হয়েছে। যে প্রায়োরিটি বেসিস যে লিস্টটা তৈরি হয়, নিয়ম আছে, এদের একটা মার্কেট সিস্টেম আছে। যখন জিপিসি লিস্ট করে যে কীভাবে সমগ্র জিপির জনসাধারণরা বলছে যে উৎকোচের মাধ্যমে সেটা উলটপালট করা হয়েছে। এত ভালো একটা স্কিম গত বছর এই গাঁও পঞ্চায়েতে আমার জেলার মধ্যে এমন ঘূর্ণিঝড় শিলাবৃষ্টি হয়েছিল, যার দরুন আমি নিজে অসহায় পরিবারদের পাশে দাঁড়িয়ে প্রায় 30-35টি পরিবারকে পলিথিন বিতরণ করেছি, যৎসামান্য যা পারছি সাহায্য করেছি। এদের একটিরও গড় এই লিস্টে নেই। তাই আমার সভাপতির মাধ্যমে আমি মাননীয় মন্ত্রী মহোদয়কে অনুরোধ রাখছি যে এটা স্টেট লেভেল একটা ইনকোয়ারি দিয়ে যে কিভাবে এই লিস্টের উলটপালট হয়েছে। প্রায়োরিটি যে বিপিএল শ্রেণীর মানুষরা পাবে অসহায়, এদের গড় নেই। আর যাদের গড়ের ব্যবস্থা আছে, যদিও ওরাও পায়, আমার আপত্তি নেই, কিন্তু প্রথমে গরিব অসহায়রা পাওয়ার আমার অনুরোধ। আর সেটা আজকে অতি সত্বর আমার জেলাখনত 62টা গাঁও পঞ্চায়েত আছে, 5টা ডেভেলপমেন্ট ব্লক আছে। কিছু কিছু জিপিতে আরও কমপ্লেন আসতেছে যে এইরকম হয়েছে। একটা জায়গায় যদি এই ইনকোয়ারি করে মেইন জিনিসটা বেরিয়ে আসে যে কিভাবে আবাস অফটের লিস্টে আবার উলটপালট করে উপর নিচ করা যায়। তাই আমি মন্ত্রী মহোদয়কে সেটা অনুরোধ রাখছি যে একটা ঘোষণা দিবেন, হয় কমিশনার লেভেলে, জেলাধিপতি লেভেলে, যে সপ্তাহের ভিতরে এটার জন্য একটা চূড়ান্ত সিদ্ধান্ত পাওয়া যায়। মাননীয় মন্ত্রী। মাননীয় সভাপতি ডাঙৰীয়া, আমাৰ বিধায়ক সুজামুদ্দিন লস্কৰ ডাঙৰীয়া যি অভিযোগটো আনিছে, এইটো অভিযোগ আচলতে গুৰুতৰ অভিযোগ। কাৰণ কিয় আজি দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰ আশীৰ্বাদত যি সময়ত আমি 24 লাখ ঘৰৰ কাম চলি আছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ কৰ্ম সংস্কৃতিৰ আধাৰত ইতিমধ্যে প্ৰায় 20 লাখ ঘৰ সম্পূৰ্ণ কৰিছোঁ। কিন্তু এনেকুৱা ধৰণৰ কমপ্লেইন পূৰ্বতে আমি যদিও শুনি আহিছিলোঁ, কিন্তু স্পেচিফিকভাৱে নিশ্চিতভাৱে তেখেতে কৈছে যে দুটা লিষ্ট বেলেগ বেলেগ, যে চিঅ'টাত থকা লিষ্ট বেলেগ, টিঅ'টাত থকা লিষ্ট বেলেগ। আৰু যাৰ কাৰণে এই বিষয়টো বাতৰি কাকতৰ দৃষ্টিগোচৰ কৰিছিলে যে গোৱালিপাৰা জিপিতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ তালিকা তৈয়াৰীতে অনিয়মৰ অভিযোগ। আৰু
এই যিটো অনিয়মৰ কথা কৈছে, সাধাৰণতে যি তালিকা 2011 চনত প্ৰস্তুত কৰা হৈছিলে, সেই তালিকাৰ পৰা কাৰো মানুহৰ নাম ড্ৰপ কৰিব নোৱাৰে। যদিহে মানুহজনৰ পকী ঘৰ থাকে তেতিয়া ড্ৰপ কৰিব পাৰিব। আকৌ সেইটো কেতিয়া পাৰিব? সেইটো পাৰিব মানে গাঁও সভা পাতিব লাগিব। অফিচাৰে কোনো ধৰণে নিজাববীয়াকৈ জিপি ছেক্ৰেটাৰী হওক বা ব্লকৰ হেৰিয়া হওক মানে কৰিব নোৱাৰে, আৰু কৰিব লাগিলেও গাঁও সভা পাতিব লাগিব। কিন্তু গাঁও সভা নথকাকৈ তেখেতৰ সুজামুদ্দিন আমাৰ লস্কৰ ডাঙৰীয়াৰ যিটো কমপ্লেইন যে অনেক গরিব মানুষের ঘর কেটে ধনী মানুষের নাম ঢুকে দিচ্ছে, লিস্টে থাকার নাম ঢুকেছে কি অন্য জায়গার থেকে ঢুকেছে, তা লিস্টের ভিতরে তল উপর করেছে আর কি। এই ব্যাপারে আপনি একটা কাজ করবেন, আমি আপনাকে বললাম নিশ্চিতভাবে একটি গাঁও সভা আগামী দিন এক সপ্তাহের ভিতরে একটা গাঁও সভা ডাকবেন, আপনি নিজস্বভাবে ডাকবেন। আমি সেওকে বলে দেবো, বিডিওকে বলে দেবো, ওই গাঁও সভাতে আপনি উপস্থিত থাকবেন, ওনারও থাকবে আর সেক্রেটারিও থাকবে। ইতিমধ্যে আমাদের জেলা পরিষদের হাইলাকান্দির সিও ওনার একটি লেটারে লিখেছেন, ওর নাম্বার দিয়েছে 2023/198, আমি আপনাকে কপিটা দিয়ে দেবো। ও এনকোয়ারির জন্য বলেছে, কিন্তু আমি এই লেটারে সন্তুষ্ট নয়, কারণ কেন কমপ্লেনের জন্য এনকোয়ারি বলেছে, কখন এনকোয়ারি হবে, কখন কি হবে, এনকোয়ারিটা যাতে এক মাসের ভিতরে যাতে হয় এই ব্যাপারে আজকে আমি নির্দেশ দেব। আর আপনিও এই ব্যাপারে আপনি ব্যবস্থা নেবেন। আমি মনে করি যে আগামী দিন হাইলাকান্দির এই সমস্যাটা সমাধান হবে। আৰু এই যিটো হেৰিয়া যদি সচিবজনে যদি তেনেকুৱা কৰিছে নিশ্চিত ওপৰত অধ্যক্ষ ডাঙৰীয়া তেখেতক আমি বিহিত ব্যৱস্থা ল'ম বুলি আমি আজি সদনৰ মজিয়াত কথা দিলোঁ। ধন্যবাদ। মন্ত্রী মহোদয়কে আমি ধন্যবাদ জানাই যে সুন্দর ডিসিশন দিয়েছেন গাঁও সভা। খুব ভালো বাংলা দিয়ে বলছে, আরো ডাবল ধন্যবাদ। ধন্যবাদ। Item number 5, Honorable Parliamentary Press Minister on behalf of Chief Minister. মাননীয় অধ্যক্ষ মহোদয়, মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হৈ ট্ৰান্সফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্টৰ 2020-23 আৰু 24 বৰ্ষৰ বাৰ্ষিক প্ৰশাসনীয় প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। Item number 6, again, Honorable Parliamentary Press Minister. মাননীয় অধ্যক্ষ মহোদয়, মই ভাৰতৰ নিয়ন্ত্ৰক আৰু মহা হিচাপ পৰীক্ষকৰ স্থানীয় নিকায়ৰ সন্দৰ্ভত প্ৰতিবেদন 2021-22 পৰা 2022-23 বৰ্ষৰ বাবে অসম চৰকাৰৰ 2024 বৰ্ষৰ প্ৰতিবেদন নম্বৰ 6 খন সদনত উত্থাপন কৰিলোঁ। Item number 7, Sri Nurul Huda. মাননীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভাৰ ৰাজহুৱা হিচাপসমূহৰ সমিতিৰ 189, 190, 191 আৰু 192তম প্ৰতিবেদন এইখন সদনত দাখিল কৰিলোঁ। Item number 8, Sri Teros Gwala. মাননীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভাৰ আবেদনসমূহৰ সমিতিৰ 51তম প্ৰতিবেদনখন সদনত দাখিল কৰিলোঁ। Item number 9, Sri Satpradhar Gogoi. সন্মানীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভাৰ স্থানীয় নিকায়সমূহৰ হিচাপ সমিতিৰ 11 আৰু 12 প্ৰতিবেদন দুখন সদনত উপস্থাপন কৰিলোঁ। Item number 10, Sri Sushanta Borgohai. মাননীয় অধ্যক্ষ মহোদয়, মই অসম বিধানসভাৰ চৰকাৰী আশ্বাসসমূহৰ সমিতিৰ 59তম প্ৰতিবেদনখন সদনৰ মজিয়াত দাখিল কৰিলোঁ। Now item number 11, the Assam Coaching Institutes Control and Regulation Bill 2025. Honorable Minister. মাননীয় অধ্যক্ষ মহোদয়, মই দ্য আসাম কোচিং ইনষ্টিটিউট কন্ট্ৰোল এণ্ড ৰেগুলেশ্যন বিল 2025 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। প্ৰশ্নটো হ'ল দ্য আসাম কোচিং ইনষ্টিটিউটছ কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025 খন বিবেচনাৰ বাবে লোৱা হওক। যিসকল অপক্ষে আছে কওক হয়,
যে অকল বিপক্ষে আছে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল এতিয়া আলোচনা অনাৰেবল মেম্বাৰ্ছ হয় স্যার মই সকলোকে জনাইছো কোনেও মোক নাম দিয়া নাই কিন্তু এই বিলখন সেইদিনা আমি চৰ্চা কৰিম বুলি লোৱা হৈছিলে আৰু যোৱাকালি গিলিটেন্সৰ যোৱাৰ কাৰণে এডুকেশ্যন বিভাগ যিটো লৈছিলে তাৰ কাৰণে আক্ষেপৰ কথাও কৈ আছে গতিকে এইটো ৰুলটো ৰুলেই হয় কিন্তু আজি যিহেতু এডুকেশ্যন ডিপাৰ্টমেণ্টৰ এইখন বিল কোচিং মানে চেণ্টাৰ গতিকে আপোনালোকে এডুকেশ্যন বিষয়ত তাৰ লগত ৰিলেট কৰিবলৈ কিবা যদি আছে আজি সবে পাৰ্টিচিপেট কৰিব পাৰিব আৰু হিচাপে নামটো বথ সাইড চৰকাৰ পক্ষতো প্ৰশংসা কৰিব লাগিব চৰকাৰে লোৱা বিষয়টো গতিকে প্ৰশংসা নকৰিলেতো এইটো ভাল কথা নহয় গতিকে কোনোবা যদি কয় ৰুলিং মানে আমাৰ পাৰ্টিত থকা ট্ৰেজাৰী সাইডত থকা বিধায়কসকলেও নামটো দিব লাগে যাতে আমি টাইমটো এছেছ কৰিব পাৰো এতিয়া আব্দুল মণ্ডল ডাঙৰীয়া অধ্যক্ষ ডাঙৰীয়াক আন্তৰিক ধন্যবাদ জনাইছো যে দ্য আসাম কোচিং ইনষ্টিটিউট কন্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025 ইয়াৰ সংশোধনীৰ লগতে শিক্ষা বিভাগৰ ওপৰত যোৱাকালি যি কাট মোচনত আমাৰ ৰৈ যোৱা আলোচনাখিনিৰো এটা আভাস দিয়াৰ যি সুযোগ দিলে পুনৰবাৰ আন্তৰিক ধন্যবাদ জনাইছোঁ প্ৰথমতে এই যিটো কোচিং ইনষ্টিটিউট বিলখনত আমাৰ ফালৰ পৰা কেইবাটাও এমেণ্ডমেণ্ট দিছিলোঁ এই এমেণ্ডমেণ্টখিনি জাষ্ট মই উল্লেখ কৰিছোঁ যে ছেকশ্যন 3ত এটা এমেণ্ডমেণ্ট আছিল যে ইয়াতে 30 দিনৰ ভিতৰতে যিটো হেৰি কি কোৱা আছিল 30ক আমি 90 ডেৰ দ্বাৰা ছাবষ্টিটিউট কৰাৰ কাৰণে প্ৰপ'জ কৰিছোঁ আৰু ছেকশ্যন 3ৰ সাবসেকশন 3ৰ সাব ক্লোজ এটা ইনসার্ট করার কারণে প্রপোজ কৰিছো এই সাব ক্লোজটো এনেকুৱা the number of bases with maximum number of students for every curriculum কারণ ইয়াতে দেখা গৈছে যে এই অ্যাক্টখনত কোনো বেসৰ উল্লেখ নাই অৰ্থাৎ যিমান ষ্টুডেন্ট থাকিব এটা বেসতেই থাকিব যেন লাগিছে যেটো আইন আহিছে বিল আহিছে বিলত এনেকুৱা হয় যে এটা বেসত আপোনাৰ ষ্টুডেন্ট 50তকৈ বেছি হলে তো অসুবিধা হ'ব পাৰে যেহেতু এই বিলত বিভিন্ন ঠাইত এনেকুৱা কৈ আছে যে ষ্টুডেন্ট কিমান হ'ব নহ'ব তাৰ যেটো উল্লেখ নাই এইকাৰণে বেস উল্লেখ কৰিছো আৰু তেনেকুৱা এটা নিউ সাব ক্লোজ ইনসার্ট কৰাৰ কাৰণে প্ৰপ'জ কৰিছো সেকশন 3 সাবসেকশন 4ত এটা এই amendment আনিছো যে ইয়াতে আছে the tenure of registration certificate shall be for period 2 years আৰু এই 2 yearsৰ ঠাইত আমি আমাৰ ফালৰ পৰা amendment propose কৰিছো 5 years section 4 regarding conditions to be fulfilled by the coaching institutes ইয়াতে আপোনাৰ section 4 subsection 1 or আপনার ক্লোজ 3 হেৰি কৰা আছিল in section 4 subsection 1 clause 1 after the word graduation in second line following word shall be inserted namely for students up to class 10 and post graduation for students from class 11 towards কারণ ইয়াতে যেটো হেৰি শিক্ষকৰ যেটো কোৱালিফিকেশনৰ কথা কোৱা হৈছিল কোচিং ইনষ্টিটিউট বিলাকত গ্ৰেজুৱেটৰ কথা কোৱা হৈছিল কিন্তু হায়াৰ সেকেন্ডাৰী পাস কৰাৰ পিছত জয়েন্ট এন্ট্ৰান্স বা মেডিকেল বা ইঞ্জিনিয়াৰিং এন্ট্ৰান্সৰ কাৰণে প্ৰিপাৰেচনৰ কাৰণে যিখিনি কোচিং ইনষ্টিটিউট থাকে মই ভাবো যে গ্ৰেজুৱেট এজনে কেতিয়াও উপযুক্ত হ'ব নোৱাৰে যাৰ কাৰণে ক্লাস 10 লৈকে যিখিনি ষ্টুডেন্টৰ কাৰণে কোচিং থাকিব তেওঁলোকৰ কাৰণে গ্ৰেজুৱেট থাকক তার 11-12 যিবিলাক স্ট্যান্ডার্ড স্টুডেন্টৰ কাৰণে কোচিং থাকিব তেওঁলোকৰ কাৰণে পোষ্ট গ্ৰেজুৱেট টিচাৰ হ'ব লাগে বুলি এই এটা ইনসার্ট কৰাৰ কাৰণে প্ৰপ'জ কৰিছো আৰু ইয়াতে এটো আছিল সাব ক্লোজ 1 সাব ক্লোজ 3 ইয়াতে বয়স 16 ইয়ার্স কোৱা হৈছে 16 ইয়ার্স আমি স্যার আমি
বিধায়ক হোক আমার প্রতিনিধিসকলে আমি জানো যে স্কুলের ছাত্রছাত্রীকে আমি ঘরোয়াভাবে টিউশনত লগাও যদি ক্লাস 8 ম্যাথমেটিক্স বা সায়েন্সের কাৰণে আমি ঘরোয়াভাবে টিউটর লগাও কিন্তু এই কারণে ইয়াতে যেটো বয়সৰ যে 16 বছৰৰ তলৰ ল'ৰা ছোৱালীক তাত এনৰোল কৰিব নোৱাৰিব মই ভাবো যে আমাৰ স্কুলে আমি প্ৰত্যেকেই নিজৰ ঘৰৰ ল'ৰা ছোৱালীখিনি আমি হয়তো টাইম দিব নোৱাৰো আমাৰ ল'ৰা ছোৱালীখিনিক আমি ওচৰ কোচিং চেণ্টাৰত দিওঁ গতিকে তেনেকুৱা ক্ষেত্ৰত এটা ৰেষ্ট্ৰিকশ্যন আহিলে অসুবিধা হ'ব এই কাৰণে এই 16 ইয়াৰ্ছত আমি কি কৰিছো প্ৰপ'জ কৰিছো 12 বছৰলৈ এইটো এমেণ্ডমেণ্ট বিচাৰিছো আৰু সেকশন 6 সাবসেকশন 2 ক্লোজ ডি ইয়াতে হেৰি কোৱা হৈছে যেটো ডিস্ট্রিক্ট অথৰিটি ইয়াতে অথৰিটি গঠনৰ ক্ষেত্ৰত কোৱা হৈছে যে ওয়ান কলেজ প্ৰিন্সিপাল অফ দ্য মেম্বাৰ হিচাপে যেটো প্ৰপ'জ কৰা হৈছে কিন্তু জিলাখনত বহুত কলেজ থাকে তাত সিনিয়ৰ মোষ্ট যেজন প্ৰিন্সিপাল থাকিব জিলাখনত যিমান কলেজ আছে সেই এমং দ্য কলেজ সিনিয়ৰ মোষ্ট প্ৰিন্সিপাল জনক ইয়াত মেম্বাৰ হিচাপে আমি এমেণ্ডমেণ্ট ডট প্ৰপ'জ কৰিছো আৰু ইন সেকশন 6 সাবসেকশন 2 ক্লজ ই the words district commissioner shall be substituted by the words district authority যেটো co-opt করার যেটো authority DCA member co-opt করার যেটো authority district নকই বলে আমি কইছো district authority co-opt করার authority তো পাবো Code of conduct by the Coaching Institute, section 10, subsection 3. ইয়াত এই বয়সৰ কথাটো আছে বয়সটো আমি এটা ৰিপিট হৈছে অৰ্থাৎ আগত আছিল সেম বস্তুৱে 16 বছৰ ঠাইত 12 বছৰলৈকে প্ৰস্তাৱ কৰিছে ইনক্লুসিভিটি এণ্ড এক্সেসিবিলিটি সেকশন 12 সাবসেকশন 2 মার্জিনালাইজড গ্ৰুপছ ইয়াতে যেটো উল্লেখ কৰিছে মার্জিনালাইজড গ্ৰুপছত ইয়াতে স্পেসিফিক ক'ব বিচাৰিছো আমি এনেকৈ যে SC ST OBC MOBC T tribes আদিবাসী EWS students of sore areas অর্থাৎ মার্জিনালাইজড গ্ৰুপছ তো তেনেকৈ নকৈ মার্জিনালাইজড ওয়ার্ডছ তো সাবস্টিটিউট কৰিব প্ৰপ'জ কৰিছো SC ST OBC MOBC T tribes আদিবাসী EWS students of sore areas পেনাল্টিৰ ক্ষেত্ৰত সেকশন 17 যেটো 1 লাখ টকাৰ যেটো পেনাল্টি প্ৰপ'জ কৰিছে তাক এমেণ্ডমেণ্ট কৰি ইয়াক 10000 কৰাৰ কাৰণে আমাৰ ফালৰ পৰা এমেণ্ডমেণ্ট আনিছো স্যাৰ আৰু সেকশন 19 in section 19 subsection H the word chairman appearing in the first line shall be substituted by the appellate authority ইয়াতে হেৰি যেটো মেম্বাৰ কোঅপ্ট কৰাৰ কাৰণে চেয়াৰমেনক যেটো অথৰিটি দিছিল চেয়াৰমেনক নকয় চেয়াৰমেনৰ হলনি যেটো এপিলেট অথৰিটিক এই কৰ্তৃত্ব দিয়াৰ কাৰণে প্ৰস্তাৱ ৰাখিছো অধ্যক্ষ মহোদয় যোৱাকালি আমি হেৰুৱা সুযোগ আপুনি আজি পুনৰ দিছে স্যাৰ থৰতে কৈছো যে হেৰুৱা সুযোগ বুলি নহয় মই কৈছো এডুকেশনৰ ক্ষেত্ৰত আমি আজি টাইম লৈছো ডিসকাশনৰ কাৰণে সংক্ষেপত কৈ দিম স্যাৰ এই মুহূৰ্তত হৈছে মোৰ নোটিং পইণ্ট কিটা থাকিলে মাত্ৰ আপোনালোকৰ আৰু বহুত স্পিকাৰছ আছে গতিকে টাইমটো যাতে লক্ষ্য ৰাখে যে আমাৰ প্ৰভিন্সিয়েলাইজেশ্যন এক্ট অসমত প্ৰযোজ্য হৈছিল 1977 যেটো সেকেন্ডাৰী এডুকেশ্যন প্ৰভিন্সিয়েলাইজেশ্যন এক্ট তাৰ পিছত কিন্তু কোনো আইন নাছিল প্ৰভিন্সিয়েলাইজেশ্যন জাতীয় তাৰ পিছত 2011 চনত প্ৰথমবাৰৰ কাৰণে এই বিধানসভাত আইন পাৰ কৰা হয় ভেঞ্চাৰ স্কুল প্ৰভিন্সিয়েলাইজেশ্যনৰ কাৰণে যি আইনত প্ৰথমবাৰৰ কাৰণে কিছুমান শৰ্ত আমাৰ অসমৰ নাগৰিকে আনকি আমাৰ বিকসকলেও জানে যে স্কুল এটা প্ৰতিষ্ঠা কৰিবলৈ হ'লে শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিবলৈ হ'লে তাত নিযুক্ত হোৱা মানুহখিনিক প্ৰভিন্সিয়েলাইজ হ'বলৈ হ'লে কেতিয়া হ'ব লাগিব কেনেকৈ হ'ব লাগিব এই কথাবিলাক প্ৰথম চৰ্চিত হয় 2011 চনত হ'ব কিন্তু সেই 2011 চনত চৰ্চিত আইনখনো হাইকোৰ্টে কিন্তু আল্ট্ৰা ভায়াৰ্ছল লিখিয়া কৈ দিলে যে এটা আনকনস্টিটিউশনাল
ইয়াৰ কনষ্টিটিউচনেল ভ্যালিডিটি নাই, যাৰ কাৰণে চৰকাৰক নিৰ্দেশ কৰি দিছিল 6 মাহৰ ভিতৰত আইন অনাৰ কাৰণে চৰকাৰক নিৰ্দেশ চৰকাৰে 2017 চনত আইন আহিল, তাৰ এমেণ্ডমেণ্ট কৰি 2018 আহিল। গতিকে এই 2011 চনত প্ৰথম উল্লেখ কৰা যিটো 1/1/2006 যিটো ভিত্তি বৰ্ষলৈ আমি সদায় পাওঁ, আনকি বাজেটত দেখা গৈছে যে বিত্তমন্ত্ৰী বা মুখ্যমন্ত্ৰী ডাঙৰীয়া ভাষণতো কৈছে যিটো প্ৰভিন্সিয়েলাইজেশ্যনৰ ক্ষেত্ৰত শিথিলকৰণৰ যিটো কথা কোৱা হৈছে, এই শিথিলকৰণ যিহেতু কৰিবই, মোৰ আবেদন থাকিব যে 2017 চনত প্ৰথম যেতিয়া ভেঞ্চাৰ স্কুল প্ৰভিন্সিয়েলাইজেশ্যন এক্ট ইয়াতে পাছ কৰা হয়, সেই তাৰিখটোকে ভিত্তি বছৰ লৈ সেই তাৰিখলৈকে যিমান শিক্ষানুষ্ঠান আনকি কলেজলৈকে যিমান শিক্ষানুষ্ঠান স্থাপিত হৈছে বা তালৈকে নিযুক্ত হৈছে তেওঁলোকৰ প্ৰভিন্সিয়েলাইজেশ্যন স্কুল প্ৰভিন্সিয়েলাইজেশ্যন হওক, আৰু তাত যিসকল অৰ্হতা সম্পন্ন ছাত্ৰ শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ চাকৰিও প্ৰভিন্সিয়েলাইজ কৰা হওক। আপোনাৰ বহুতো শিক্ষক প্ৰভিন্সিয়েলাইজ স্কুলৰ শিক্ষক অনাশিক্ষক আনকি প্ৰফেচাৰো আছে যে প্ৰভিন্সিয়েলাইজেশ্যনৰ সময়ত তেওঁলোকৰ ৰিকুইজিট কোৱালিফিকেশ্যন নাছিল, তেওঁলোকক প্ৰভিন্সিয়েলাইজেশ্যনৰ সময়ত সোমাই দিয়া হৈছিল হয়তো কিছুমানে PhD কৰাৰ কাৰণে বা কিছুমান একাডেমিক বা প্ৰফেচনেল ডিগ্ৰী লোৱাৰ কাৰণে সুযোগ দিছিল 5 বছৰ। 5 বছৰৰ ভিতৰত তেওঁলোকে সেই ৰিকুইজিট কোৱালিফিকেশ্যন অহাৰ পিছতো দেখা গৈছে যে তেওঁলোকৰ চাকৰি এতিয়াও প্ৰভিন্সিয়েলাইজ হোৱা নাই, তেওঁলোকে এতিয়াও টিউটৰ হৈ আছে। অৰ্থাৎ আইনত সুবিধা আছে, তেওঁলোকক প্ৰভিন্সিয়েলাইজ কৰি পেলাই তেওঁলোকক সোমাই দিয়া হৈছিল উপযুক্ত অৰ্হতা আহৰণ কৰাৰ কাৰণে। উপযুক্ত অৰ্হতা আহৰণ পিছতো তেওঁলোকে এতিয়াও টিউটৰ হিচাপে আছে, ক'ৰবাত টিউটৰ প্ৰিন্সিপাল, টিউটৰ লাইব্ৰেৰিয়ান, টিউটৰ টিচাৰ। এই টিউটৰৰ পৰা তেওঁলোকৰ আপগ্ৰেডেশ্যন আহিব লাগে। অধ্যক্ষ মহোদয়, বহুতো নন টিচিং ষ্টাফো তেনেকৈ তেওঁলোকৰ চাকৰি প্ৰভিন্সিয়েলাইজ হ'ল, অনুষ্ঠান প্ৰভিন্সিয়েলাইজ হ'ল, কিন্তু তেওঁলোকক টিউটৰ হিচাপে ৰখা হ'ল, কিন্তু তেওঁলোকৰ যিটো নিয়মীয়কৰণ হ'ল। গতিকে আমাৰ পৰামৰ্শ আছিল যে এই প্ৰভিন্সিয়েলাইজ চাকৰিয়ালখিনিক টিউটৰৰ পৰা তেওঁলোকৰ চাকৰি ৰেগুলাইজ কৰিব লাগে যাতে তেওঁলোকে পেঞ্চন বেনিফিট পায়। আৰু এটা কথা ডিমেৰিট দেখা পাইছিলোঁ যে প্ৰভিন্সিয়েলাইজেশ্যনৰ সময়ত গোটেইখিনি পোষ্ট এনেকুৱা টিউটৰ যিবিলাক আছিল সেইবিলাক এক্স কেডাৰ পোষ্ট হিচাপে চেংচন দিয়া হৈছিল আৰু পাৰ্চনেল পোষ্ট হিচাপে দিয়া হৈছিল, কিন্তু যাৰ কাৰণে এই মানুহখিনি ৰিটায়াৰমেণ্টত যোৱাৰ লগে লগে এই গোটেইখিনি পোষ্ট এবলিছ হ'ব। মই ভাবোঁ যে আমাৰ যিহেতু এনৰলমেণ্ট বাঢ়ি আছে, ছাত্ৰ ছাত্ৰীৰ সংখ্যা বাঢ়ি আছে, পোষ্ট এবলিছ হ'লে নতুনকৈ আগৰ পোষ্ট ক্ৰিয়েট কৰাতকৈ এইখিনি পোষ্ট কণ্টিনিউ কৰিব লাগে। এই গোটেইখিনি পোষ্ট কেডাৰ পোষ্টত থাকিব লাগে। এক্স কেডাৰ পোষ্টৰ দ্বাৰা সমস্যাৰ সমাধান নহ'ব, নতুনকৈ আকৌ সমস্যাৰ সৃষ্টি হ'ব। অধ্যক্ষ মহোদয়, যে কিছুমান মাদ্ৰাছা এক্ট যিটো মাদ্ৰাছা যদিও ৰিপিল কৰা হৈছে, কিন্তু 2018 চনৰ এক্ট অনুযায়ী যিবিলাক মাদ্ৰাছা স্থাপিত হৈছিল বা অন্যান্য শিক্ষানুষ্ঠান স্থাপিত হৈছিল তেওঁলোকক কনভাৰ্ট কৰা হ'ল বিদ্যালয়লৈ, তেওঁলোকে ইলিজিবিলিটি আছে। ইভেন যদি 2011 চনৰ এক্ট ধৰা যায়, সেই এক্ট অনুযায়ী যিবিলাকে প্ৰভিন্সিয়েলাইজেশ্যনৰ কাৰণে এলিজিবিলিটি আছে, কিন্তু চৰকাৰে 2017 চনত মাদ্ৰাছা নাথাকে এই কথাটো কোৱাৰ কাৰণে বিষয়াসকলে সেই মাদ্ৰাছা কনভাৰ্টেড স্কুল মাদ্ৰাছাবিলাকক স্ক্ৰিনিং বন্ধ কৰিলে, যাৰ ফলত ৰিপিলিং এক্ট অহাৰ পিছত সেই মাদ্ৰাছাবিলাক এতিয়াও ভেঞ্চাৰ হিচাপে আছে। আনকি যিটো আপোনাৰ নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন, নন গভৰ্ণমেণ্ট এডুকেশ্যনেল এক্টৰ অধীনত এই গোটেইখিনি নন গভৰ্ণমেণ্ট এডুকেশ্যনলৈ ঠেলি দিয়াৰ যিটো মই ভাবোঁ যে তাত কোনো যুক্তিযুক্ততা নাই, কাৰণ এই আইন অহাৰ আগতেই এই যিটো প্ৰভিন্সিয়েলাইজেশ্যন এক্টত এই গোটেই কোম্পানীৰ মাদ্ৰাছাখিনি কভাৰ কৰিছে। অধ্যক্ষ মহোদয়, আপনার দেখা গৈছে যে বহুত কেইটা নিউলি ইষ্টাব্লিছ পলিটেকনিক ইঞ্জিনিয়াৰিং কলেজত প্ৰফেচাৰ সকলক আমি সেই সময়ত কন্ট্ৰেকচুৱেল চাকৰি দিছিলোঁ। সিদিনা মন্ত্ৰী মহোদয়ে কৈছিল যে তেওঁলোকৰ চাকৰি সময়তে কন্ট্ৰেকচুৱেল আছিল, ফেক্ট এডমিটেড ফেক্ট দ্যাট কন্ট্ৰেকচুৱেল, কিন্তু নিড চৰকাৰৰ আছিল, আমাৰ নিডৰ সময়ত, আমাৰ বিপদৰ সময়ত যিখিনি মানুহৰ দ্বাৰা আমাৰ বিপদ উদ্ধাৰ কৰিলোঁ, সেই সময়ত এওঁলোকে চাকৰি যোগদান নকৰিলে আমাৰ সেইখিনি সময়ত ইঞ্জিনিয়াৰিং কলেজ পলিটেকনিকখিনি নহয়। তেওঁলোকক চাকৰি দিলোঁ যথাৰীতি ইণ্টাৰভিউ লৈ পেলাই, টাৰ্মছ এণ্ড কণ্ডিশ্যন আমি ফিক্স কৰিছিলোঁ, আৰু তেওঁলোকে চাকৰিত যোগদানৰ পিছত তেওঁলোকৰ গোটেই ডকুমেণ্টছখিনি আমি বন্ধকত লৈ পেলাই তেওঁলোকে যাতে বেলেগত যাব নোৱাৰে সেই ব্যৱস্থা কৰিলোঁ। আনকি তেওঁলোকক PhD কৰাৰ সুযোগ নিদিলোঁ, আজি তেওঁলোকক আউটৰাইট আমি ছাঁটাই কৰি প্ৰভিন্সিয়েলাইজেশ্যনৰ সুযোগ দিব লাগে, আৰু তেওঁলোকৰ ৰিট্ৰেঞ্চমেণ্ট অৰ্ডাৰটো ৰিপিল কৰাৰ কাৰণে আহ্বান জনাই মোৰ বক্তব্য। আমিনুল ইছলাম, চেনিয়ৰ।
Manadyokho Mohoday, the Assam Coaching Institutes Control and Regulation Bill 2025 এখন নতুনকৈ এখন বিল আনিব বিচৰা হৈছে আৰু আমি চৰকাৰৰ যিটো উদ্দেশ্য বুজি পাইছোঁ যে এখন মানে যধে মধে যাতে কোচিং চেণ্টাৰ যিবিলাক গঢ় লৈ উঠিছে তাত চৰকাৰে অলপ নাকি লগাব বিচাৰিছে যিটো আমি সমৰ্থন কৰোঁ আৰু এইকাৰণেই আমি দেখিছোঁ যে বহুত কোচিং চেণ্টাৰৰ নামত বিশেষকৈ নীটৰ হওক বা IAS বা বিভিন্ন কোচিং চেণ্টাৰৰ নামত বহুত অনুষ্ঠান গঢ় লৈ উঠিছে কিন্তু কিছুমানত অত্যাধিক হাৰত মাচুল লোৱাও দেখা গৈছে গতিকে ইয়াত আমি দেখিছোঁ চৰকাৰে কিন্তু এই বিষয়টোত এই বিলখনত খুব এটা উল্লেখযোগ্য মানে মাচুল নিয়ন্ত্ৰণৰ ক্ষেত্ৰত তেওঁলোকে যিটো ফি ষ্ট্ৰাকচাৰ ল'ব এইটোত কিন্তু একো কণ্ট্ৰল চৰকাৰে কৰিব বিচৰা নাই মই গোটেই বিলখনত চালোঁ কিন্তু আমি ইয়াত দুটামান সংশোধনী প্ৰস্তাৱ আনিছিলোঁ প্ৰথম কথাটো হ'ল যে এই বিলখন যিদিনাৰ পৰা ইনেক্ট হ'ব তাৰ 30 দিনৰ ভিতৰত এক্সিষ্টিং যিখিনি কোচিং চেণ্টাৰ আছে তেওঁলোকে 30 দিনৰ ভিতৰত এপ্লাই কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে আমি ভাবিছোঁ যে যদি যিখিনি নেচেচাৰী ডকুমেণ্টছ তেওঁলোকে লাগে এপ্লাই কৰিব যাওঁতে সেই ডকুমেণ্টছখিনি কালেক্ট কৰিবলৈ তেওঁলোকক হয়তো 3 মাহৰ সময় দিলে ভাল যাতে তেওঁলোকে বাকী ডকুমেণ্টখিনি গোটেই কালেক্ট কৰিব পাৰে এজ পাৰ দিছ এক্ট আৰু এটা আছিল যে নাম্বাৰ অফ মেক্সিমাম ষ্টুডেণ্টছ ফৰ এভৰি কাৰিকুলাম এইটো মেক্সিমাম নাম্বাৰটো দিয়াৰ লগে লগে এইটো আছিলে 3 আৰ্টিকল 3 সেকশ্যন 3 সাব ক্লজ B1B তাতে তেওঁলোকৰ এক্সিষ্টিং কিমান ল'ৰা ছোৱালী কোনটো ফেকাল্টিত আছে এইটো যাতে ৰিপৰ্টত তেওঁলোকে দিয়ে ইনক্লুড কৰিব দিছোঁ এতিয়া ইয়াৰ যিটো উদ্দেশ্যটো হ'ল যে আজি এই কোচিং চেণ্টাৰবিলাক কিয় গঢ় লৈ উঠিছে বৰ্তমান যি প্ৰতিযোগিতাৰ যুগ এই প্ৰতিযোগিতাৰ যুগত আমাৰ যিসকল মেধাৱী ল'ৰা ছোৱালী বা বিশেষকৈ আমি দেখা পাওঁ যিসকল আঢ্যবন্ত পৰিয়াল তেওঁলোকৰ ল'ৰা ছোৱালীক তেওঁলোকে ডক্টৰ ইঞ্জিনিয়াৰ বা উচ্চ শিক্ষা দিব বিচাৰে যাতে তেওঁলোকে জীৱনত এটা ভাল পদবীত তেওঁলোকে এটা সময়ত চাকৰি পাব পাৰে বা সংস্থাপিত হ'ব পাৰে গতিকে আৰু এই ক্ষেত্ৰত দেখা যায় যে কিছুমানে নিজৰ ল'ৰা বা ছোৱালীক টেকনিকেল ব্ৰাঞ্চত এটা ভাল এটা ষ্ট্ৰীমত তেওঁলোকক পঢ়াবলৈ যথেষ্ট মানে তেওঁলোকে যিমান বিচাৰে কোচিং চেণ্টাৰবিলাকে বিনা বাক্যবে বহুতে দিয়ে কিন্তু এই সুযোগতে এই কোচিং চেণ্টাৰবিলাকে বহুত মানে লুণ্ঠন চলোৱাৰ নিচিনাও কিছুমানে কৰে গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে এই এক্টখনত যিটো ৰুলছ হ'ব এই ৰুলছত যাতে সেই কথাটি চৰকাৰে মানে ফিক্স কৰি দিয়ে যে কোন ফেকাল্টিৰ কোন কোচিঙৰ কাৰণে কিমান তেওঁলোকে ধাৰ্য কৰিব পাৰিব মেক্সিমাম তেওঁলোকে যিটো ষ্টুডেণ্টৰ পৰা ল'ব পাৰিব আৰু এই কোচিংটো থাকা বলাৰ ইয়াৰ কনচেপ্টটো আহিছে অধ্যক্ষ মহোদয় যেতিয়া আমি দেখিছোঁ প্ৰাইভেট টিউশ্যন এতিয়া কোচিং চেণ্টাৰটো আনুষ্ঠানিকভাৱে হ'ল কিন্তু আমি সৰুৰে পৰা দেখিছিলোঁ যে প্ৰাইভেট টিউশ্যন হিচাপেও অলপ ভাল ৰিজাল্ট কৰিবলৈ পিতৃ মাতৃয়ে নিজৰ সন্তানক প্ৰাইভেট টিউশ্যনো দিয়ে আৰু তাতো এটা ফিজৰ বিনিময়ত দিয়ে এতিয়া মানে আনুষ্ঠানিকভাৱে সেইটো কোচিং চেণ্টাৰৰ ৰূপ দি এটা অৰ্গেনাইজড ৱেত এইটো চলোৱা হৈছে কনচেপ্টটো কিন্তু প্ৰাইভেট টিউশ্যনৰ পৰাই আহিছে আৰু এই প্ৰাইভেট টিউশ্যন কৰাৰো প্ৰয়োজনটো কিয় হয় কিছুমান স্কুলত কিছুমান পেৰেণ্টৰ এইটো এটা তেওঁলোকৰ মজ্জাগত এটা ধাৰণা হৈ গ'ল যে ল'ৰা ছোৱালীয়ে স্কুলত ক্লাছৰুমত যিমানেই পঢ়ক তেওঁলোক প্ৰাইভেট টিউশ্যন নহ'লে ভাল ৰিজাল্ট কৰিব নোৱাৰে অৰ্থাৎ তেওঁলোক প্ৰাইভেট টিউশ্যন ল'বই লাগিব এনেকুৱা এটা কিন্তু ধাৰণাও কিছুমান গাৰ্জেনৰ আহিছে আৰু এইটো কিয় আহিছে বিশেষকৈ চৰকাৰী স্কুলত কিছুমান আহোৱা আছে যিখিনি আমি নিয়ন্ত্ৰণ কৰিব পৰা নাই যাৰ কাৰণে আমাৰ গাৰ্জেনৰ এইটো বা অভিভাৱকৰ এইটো এটা মন মানসিকতাত সোমাই গ'ল যে চৰকাৰী বিদ্যালয়ত ক্লাছত যিটো পঢ়া হয় এইটো পঢ়াৰ এই ক্লাছৰ দ্বাৰা ল'ৰা ছোৱালী কিন্তু তেওঁলোকে ভাল নম্বৰ পাব নোৱাৰে পাছ কৰিব নোৱাৰে আৰু এইটো কিয় আহিল সেই ধাৰণাটো আহাৰো কাৰণ আছে চৰকাৰী স্কুলত চাব কিছুমান পোষ্ট ভেকেণ্ট হৈ গ'লে 2-3-5 বছৰলৈকে সেই পোষ্টটো যেতিয়া ভেকেণ্টটো ফিল আপ নহয় এই ছাবজেক্টৰ টিচাৰ নাই তেতিয়া ল'ৰা ছোৱালীয়ে কি কৰিব বহুত ক্ষেত্ৰত দেখা যায় যে এই যে 2013 বা 2021 যিখিনি প্ৰভিঞ্চিয়েলাইজ হ'ল এম ই স্কুলবিলাকত 3জনকৈ টিচাৰ লোৱা হ'ল 3জন লোৱা হ'ল কিছুমান
তাত ৰেচিঅ'ৰ কথাটো কোৱা হ'ল, ছাত্ৰ শিক্ষকৰ ৰেচিঅ'ৰ কাৰণে 3জন টিচাৰ লোৱা হ'ল, কিন্তু কিছুমান স্কুলত 200 বা 300 যদি ল'ৰা ছোৱালী আছে তাতো 3জন লোৱা হ'ল। ৰেচিঅ' মতে তাত বেছি পাব লাগিছিল, য'ত বেছি পাব লাগে তাত দিয়া নাই, আৰু য'ত কম পাব লাগে সেইটোহে ৰখা হৈছে। এতিয়া কথা হ'ল এই যে 3জন লোৱা হ'ল, কিছুমানত তাৰ কাৰণে ছায়েন্স টিচাৰ বাদ পৰি গ'ল, তাত এৰাবিক টিচাৰ, হিন্দী টিচাৰ বাদ পৰিল বা ক্লাছিকেল টিচাৰ বাদ পৰিল। গতিকে এই চৰকাৰী বিদ্যালয়ত য'ত শিক্ষকৰ অভাৱ বা কেতিয়াবা শিক্ষকৰ 3, 4, 5 বছৰত যেতিয়া পোষ্টটো ফিল আপ নহয়, তেতিয়া গাৰ্জেনে এইটো ভাবিবলৈ বাধ্য হ'ব যে মোৰ ল'ৰা ছোৱালীক প্ৰাইভেট টিউশ্যন নিদিলে উপায় নাই, বা সেই কোচিং চেণ্টাৰটোৰ কনচেপ্টটো তাৰ পৰা আহিছে। আৰু তাৰ লগে লগে আমি এটা কথা আপোনাক উদাহৰণ দিওঁ যে যিটো 2017-18 বিলৰ আমাৰ প্ৰভিঞ্চিয়েলাইজ বিল সংক্ৰান্তত যিখিনি পোষ্ট প্ৰাদেশিকৰণ কৰা হ'ল, তাতে যিসকলক টেট প্ৰধান শিক্ষক লোৱা হ'ল তেওঁলোকক কিন্তু টিউটৰ কৰি ৰখা হৈছে। টিউটৰৰ ভিতৰত যিসকল প্ৰধান শিক্ষক টিউটৰ হৈ থাকিল তেওঁলোকক প্ৰধান শিক্ষকৰ মৰ্যাদা দিয়া নহ'ল, প্ৰধান শিক্ষক বুলি কোৱা নহয়, টিউটৰ বুলি কোৱা নহয়, কিন্তু গোটেই প্ৰধান শিক্ষকৰ কাম তেওঁলোকক দি কৰোৱা হয়। তেওঁলোকে তাত চিল মাৰিব লাগে, প্ৰধান শিক্ষক হিচাপে ড্ৰ কৰিব লাগে, বিল ফাইনেন্সিয়েল গোটেই হিচাপ দিব লাগে, মিড ডে মিল গোটেই কাম প্ৰধান শিক্ষকৰ, ফাইনেন্সিয়েল চাৰ্জ গোটেই তেওঁলোকে চলাই, প্ৰধান শিক্ষকৰ চিল মাৰি কাম চলাই, কিন্তু তেওঁলোকক প্ৰধান শিক্ষকৰ স্বীকৃতি নিদিয়ে, তেওঁলোকক টিউটৰ বুলি থৈ দিছে। মানে এনেধৰণৰ, আৰু তেওঁলোকক টেট দিবলৈ বাধ্য কৰাইছে। এতিয়া বহুতে কৈছে আমাৰ 1 বছৰ 1.5 বছৰ আছে, 6 মাহ আছে ৰিটায়াৰ্ড হ'ম, এতিয়া কেতিয়া আমি টেট পৰীক্ষাত বহিম, আকৌ আমাৰ পোষ্টটো ৰেগুলাৰ হ'ব। গতিকে এইখিনি আমি ভাবো চৰকাৰে অন্তত তেওঁলোকক টেটৰ পৰা এক্সাম কৰি দি হ'লেও যিসকলৰ হয়তো কিছুদিন সেয়া বাকী আছে তেওঁলোক অন্তত ৰেগুলাৰ টিচাৰ হিচাপে নাম লৈ যাতে তেওঁলোক যাব পাৰে, সেইটো চৰকাৰে যাতে বিবেচনা কৰে। আৰু বাকী আমাৰ কিছুমান শিক্ষা খণ্ডৰ কিছুমান আৰু কথা আছে, আমাৰ সতীৰ্থ বিধায়ক ডক্টৰ ৰফিকুল ইছলাম চাহেবেও তেখেতে ক'ব, যাতে চৰকাৰে সামগ্ৰিকভাৱে গোটেইখিনি পলিচিগত হিচাপে চৰকাৰৰ কি স্থিতি হয় এই কথাখিনি যাতে এটা সদুত্তৰ দিব পাৰে, তাৰ কাৰণে মই ধন্যবাদ। থ্যাংক ইউ। শ্ৰী পৰমানন্দ ৰাজবংশী। সন্মানীয় অধ্যক্ষ মহোদয়, আজি এক গুৰুত্বপূৰ্ণ বিল উত্থাপন হৈছে এই পবিত্ৰ সদনত। মই নিজেও অনুভৱ কৰিছোঁ যে এই বিলখন বহু আগতেই উত্থাপন হ'ব লাগিছিল, কিন্তু এইবেলি বহুকেইখন গুৰুত্বপূৰ্ণ বিল যিহেতু ইয়াত উত্থাপন হৈছে, সেইবাবে মই আজি এই বিলখনৰ যিখিনি মই পঢ়িলোঁ আৰু পঢ়াৰ পিছত মই নিজেও অনুভৱ কৰিছোঁ যে এই বিলখন সমান্তকৰণে আমি সকলোৱে ইয়াত সমৰ্থন দিয়াটো গুৰুত্বপূৰ্ণ দিশ। আজি প্ৰায় কেইবা দশক ধৰি অসমৰ শিক্ষা জগতত আমি এটা বিশেষ কথা মন কৰিছোঁ, যেতিয়াই এক অনিয়ন্ত্ৰিত পৰিৱেশৰ সৃষ্টি হৈছে শিক্ষাৰ বিভিন্ন দিশত, আজি বহু বছৰ আগতে আৰু আৰম্ভ হৈছিল, আৰু সেই অনিয়ন্ত্ৰিত পৰিৱেশটোৰ ক্ষেত্ৰত চৰকাৰী বিদ্যালয়ৰ প্ৰতি যিটো অনাস্থা, এতিয়া শিক্ষকৰ দৰে পবিত্ৰ কৰ্মত নিয়োজিতসকলক যি ধৰণে নিয়োগৰ ব্যৱস্থা কৰা হৈছিল, আৰু সেই নিয়োগৰ ব্যৱস্থাৰ ফলস্বৰূপে যি দুৰ্নীতি, যি ভ্ৰষ্টাচাৰী বহু কৰ্ম সম্পাদিত হৈছিল, তাৰ ফলতেই প্ৰায় 80 দশকৰ পৰা মন কৰিছোঁ আমি, 80 দশকৰ পৰা যে চৰকাৰী বিদ্যালয়ৰ প্ৰতি মানুহৰ অনাস্থা। কিন্তু যেতিয়াই আমি মন কৰিলোঁ যে এই অনাস্থাৰ দিশটো, গোটেই অনিয়ন্ত্ৰিত পৰিৱেশটো সঠিক ৰূপত আনিবৰ কাৰণে, আৰু তাতে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ যি নেকি ৰাষ্ট্ৰীয় শিক্ষা নীতি, এই শিক্ষা নীতিৰ আওতাত পেলাবৰ বাবে আমাৰ চৰকাৰখনে যি ধৰণে বিধি ব্যৱস্থা গ্ৰহণ কৰিছে, এই ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰী মহোদয় আৰু শিক্ষামন্ত্ৰী মহোদয়ক মই ধন্যবাদ দিব লাগিব। কাৰণ আজি যদি এই কথাবোৰ ক'বলৈ যাওঁ তেতিয়া বহুত সময় ল'ব, কিন্তু এই বিলখন অনাৰ লগে লগে আপোনালোকক মই এই কথাখিনি ক'ব বিচাৰিছোঁ যে কি ধৰণৰ এটা পৰিৱেশ বা নিয়ন্ত্ৰিত পৰিৱেশৰ সৃষ্টি হ'ব, সেই দিশটোত মই নিজেও দেখিছোঁ এজন শিক্ষক হিচাপে
যে যেতিয়া আমি শ্ৰেণীসমূহত পাঠদান কৰোঁ তাৰ পিছতেই দেখোঁ যে বহু ছাত্ৰ ছাত্ৰী যেতিয়া 9 বজা বা 8 বজাত যেতিয়া আমি পাঠদান কৰিবলৈ বিদ্যালয়লৈ বা মহাবিদ্যালয়লৈ যাওঁ তেতিয়া ছাত্ৰ ছাত্ৰীবিলাকৰ অনুপস্থিতিটো আমি অনুভৱ কৰোঁ বোলে তোমালোক কিয় ইমান দেৰিকৈ আহিছা মানে আটাইবিলাকে ক'ব নোখোজে তথাপিও মই গম পাইছোঁ তেওঁলোকৰ দুয়াকে সঁচা কথা কয় যে আমি প্ৰাইভেট আমাৰ এই কোচিং চেণ্টাৰবিলাকলৈ গৈছিলোঁ আৰু তাতে আমাৰ কিছু দেৰি হৈছে আৰু তেওঁলোকৰ মুখে ক্লান্ত ৰাতিপুৱা উঠিছে গৈ পেলাই চাইকেল লৈ বা খোজকাঢ়ি বা অন্যান্য বাহনেৰে তেওঁলোকে কোচিং চেণ্টাৰলৈ গৈছে আকৌ শ্ৰেণীসমূহত আহি উপস্থিত হৈছে আকৌ তেওঁলোক আকৌ আবেলি দেখোঁ যে বহু ল'ৰা ছোৱালী শ্ৰেণীসমূহত নাই আৰু তাৎপৰ্যপূৰ্ণভাৱে বহু কোচিং চেণ্টাৰবিলাক একোখন বিদ্যালয়লৈ ৰূপান্তৰিত হোৱা বুলি ক'লেও ভুল নহয় এইকাৰণে নহয় যে সেই কোচিং চেণ্টাৰসমূহত যিসকল বিদ্যালয়ৰ যিসকলে টিউটৰ হিচাপে কাম কৰে তাৰে আকৌ বহু টিউটৰ আমাৰ বিদ্যালয়ৰে বা কোনোবা মহাবিদ্যালয় বা কোনোবা অন্যান্য বিদ্যালয়ৰ শিক্ষকসকলেও তাত অংশগ্ৰহণ কৰাটো পৰিলক্ষিত হৈছে আৰু আজি আমি নিজে সদায় ভাবোঁ যে কোচিং চেণ্টাৰবিলাকে একোখন বিদ্যালয় একোখন মহাবিদ্যালয়ৰ সমান্তৰালৰূপে তেওঁলোকে কাম কৰি আছে আৰু বহুত অনৈতিক ঘটনাও সংঘটিত হৈছে আৰু মই উদাহৰণ দিব খোজা নাই এনেকুৱা কোচিং চেণ্টাৰ ইনষ্টিটিউশ্যন হৈছে একেবাৰে অসমৰ বাহিৰতো যিবিলাকত নেকি আমাৰ ছাত্ৰ ছাত্ৰীসকলে আত্মহত্যা পৰ্যন্ত কৰিবলগীয়া হৈছে তাৰ পৰিৱেশ তাৰ অন্যান্য যিবিলাক নেকি আনুষংগিক দিশ এই গোটেই আনুষংগিক দিশবিলাক যদি খুব ভালকৈ পৰীক্ষা নকৰাৰ কাৰণে আমাৰ নিজৰ ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ বা একোগৰাকী আকাশ চুব পৰা ব্যৱস্থা কৰাৰ কাৰণে যিটো পিতৃ মাতৃসকলৰ যিটো আশা এই আশাটোৰ কাৰণে আমি সকলোৱে সেই আশাতে বন্দী হৈ এই কোচিং চেণ্টাৰসকলক বা কোচিং চেণ্টাৰবিলাকৰ যিটো নেকি গাঁথনি এই গাঁথনিটো অনিয়ন্ত্ৰিত ব্যৱস্থাটোৰ বাবেই এনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হৈছে আজি মই এই বিলখনৰ গোটেইখিনি দিশ মই চালোঁ আৰু চাই মই অনুভৱ কৰিছোঁ যে পোনপ্ৰথম এই একখন ইয়াত যেহেতু আমাৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই উপস্থাপন কৰিছে আমাৰ সকলো বিৰোধী পক্ষ আৰু সকলোৱে পোনপ্ৰথম এই বিলখনত বৰ বিশেষ মই যিটো তাত দেখা নাই বিসংগতি গতিকে সেই বিলখনৰ প্ৰতি সমৰ্থন জনাব লাগে আৰু আমি যেতিয়া ইয়াত প্ৰয়োগ যেতিয়া সম্ভৱ হ'ব তেতিয়া অন্যান্য যদি কিবা দুই এটা আঁকোৱাত থাকি যায় তেতিয়াহ'লে পৰৱৰ্তী বিধানসভাটো আমাৰ আছে শুধৰণি কৰিবলৈ কিন্তু মই ধন্যবাদ দিছোঁ আমাৰ মাননীয় আমাৰ ডক্টৰ হিমন্ত বিশ্ব মহোদয়ক আৰু আমাৰ শক্তিশালী শিক্ষামন্ত্ৰী ডাঙৰীয়াক যিহেতু তেখেতে অত্যন্ত ধৈৰ্য আৰু সাহসেৰে এই অনিয়ন্ত্ৰিত যিটো পৰিৱেশৰ সৃষ্টি হৈছিল আজিৰ পৰা প্ৰায় কেইবা দশকৰ আগতেই এই পৰিৱেশটো এটা নিয়ন্ত্ৰিত পৰিৱেশ কৰিবৰ কাৰণে তেখেতে একেবাৰে সাহসেৰে বুলি ক'লে ভুল নহয় সাহসেৰে কামটো কৰিছে আৰু মই জানো যে ইয়াৰ পাছত আমাৰ অসমৰ বা ভাৰতৰ শিক্ষা ব্যৱস্থাত যি এটা নতুন এটা ধাৰণা সৃষ্টি কৰিছে সেয়া হৈছে কি আপোনালোকে সকলোৱে জানে যে নতুন শিক্ষানীতি ৰাষ্ট্ৰীয় শিক্ষানীতি আৰু এই ৰাষ্ট্ৰীয় শিক্ষানীতিত এই দেশখনে বহু পৰিমাণে আমাৰ এই শিক্ষা ব্যৱস্থাটোৰ প্ৰতি মানুহৰ আস্থা আনিব এইখিনিকে কৈ মই পুনৰ আমাৰ বিৰোধী পক্ষক যি শুধৰণি আনিছে সেই শুধৰণিখিনি দিয়াটো তেখেতসকলৰ মৌলিক কৰ্তব্য তথাপিও কিন্তু মই ভাবোঁ যে আমি বিনা চৰ্তে বিনা প্ৰতিবাদে এই দেশখন আমি সকলোৱে সমৰ্থন কৰিব লাগে ধন্যবাদ থেংক ইউ অধ্যক্ষ মহোদয় অনাৰেবল মেম্বাৰ দুৰ্গাদাস বড়ো উপাধ্যক্ষ মহোদয় বহুত বহুত ধন্যবাদ এডুকেশ্যন মিনিষ্টাৰ ডাঙৰীয়া যে গাঁৱে ভূঞে সৰু সৰু নগৰ আনকি গুৱাহাটী মহানগৰৰ নিচিনা টাউন চহৰত যিমান আছে আমাৰ আটাই অনুভৱ কৰি আছিল এই এনেধৰণৰ এখন বিল আনি এই ইনষ্টিটিউশ্যনসমূহক কিছু নাকি লগাব লাগে আৰু আজি আপুনি এই বিলখন আনিবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আপুনি সাহস কৰিছে মই ধন্যবাদ জনাইছোঁ ইয়াত মই গোটেইকেইটা বিষয় আলোচনা কৰাটো সম্ভৱ নহয় মই যেটো বিশেষকৈ আমাৰ ফৰ ষ্টুডেণ্ট ইয়াত যেটো আদাৰ ফেচিলিটিজ বুলি আপুনি ৰাখিছে
এই ফেচিলিটিজ কেইটা আপুনি কেইটামান অতি উন্নত চিন্তা ইয়াত আনিছে, তাৰ কাৰণে আপোনাক ধন্যবাদ দিছোঁ। বিশেষকৈ চিচিটিভি কেমেৰাৰ পৰা আৰম্ভ কৰি একেবাৰে এপিলেট অথৰিটিলৈকে এই বিলখনত আপুনি আনিছে। আৰু উপাধ্যক্ষ মহোদয়, যিটো এপিলেট অথৰিটি তেখেতে ৰাখিছে ইয়াত, সেই এপিলেট অথৰিটিৰ যিখিনি বিষয়ববীয়া আৰু সদস্য হৈছে এপিলেট অথৰিটিত, বিশেষকৈ একেবাৰে ছিনিয়ৰ মোষ্ট ছেক্ৰেটাৰী অফ দ্য হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টক চেয়াৰমেন কৰি প্ৰায় 1, 2, 3, 4, 5, 6, 7, 8টা অন্য মেম্বাৰৰ সৈতে যিটো এপিলেট অথৰিটি পাতিছে, এই এপিলেট অথৰিটিয়ে যদি কিবা পাৱাৰ এম্পাৱাৰ কৰিব লাগে, তাতো তেওঁলোকক অধিকাৰ দিয়াৰ কাৰণে যে যিসকলে উদ্ধতালি কৰিম বুলি ভাবে এনেকুৱা ইনষ্টিটিউশ্যন খুলি তেওঁলোকে উদ্ধতালিৰ পৰা হাৰি যাব নোৱাৰিব। কিন্তু গতিকে মই এই বিলখন উচিত সময়ত আনিছে। আৰু মই এটা কথা অৱশ্যে যদি ইফাল ইফাল কৰিব পাৰে, এডুকেশ্যন মিনিষ্টাৰক মই ৰিকুৱেষ্ট কৰিছোঁ যে গ্ৰেজুৱেট বুলি কৈছে, এনে বহু চেণ্টাৰ আছে IS, SCS ইঞ্জিনিয়াৰিঙৰ কাৰণে যিবিলাক ইনষ্টিটিউশ্যন হ'ব এইটো কৰিব, তাত এটলিষ্ট ছিনিয়ৰ কোৱালিফিকেশ্যন থকা, মাষ্টাৰ ডিগ্ৰী থকা বা স্পেচিয়েল ডিগ্ৰী থকা এনচিয়ৰ কৰি দিব লাগে। 2 নম্বৰ হৈছে আপুনি গোটেই কথাবিলাক নামানিলে যিটো ফাইন বুলি কৈছে, মাননীয় বিৰোধী পক্ষৰ এগৰাকী বিধায়কে 1 লাখৰ পৰা 10,000 কৰিব লাগে বুলি কৈছে। মই কৈছো 1 লাখটো 1 লাখে থাকক। এইকাৰণে যে 10,000 হ'লে বহুতবাৰ ভুল কৰিব আৰু ভুল কৰি ল'ৰা ছোৱালীক ক্ষতি কৰিব। গতিকে 1 লাখটো মই তাতে থকা উচিত বুলি ভাবিছোঁ। কিন্তু এটা কথা মই ভাবিছোঁ, আমি ব্যক্তিগতভাৱে বহুতে টিউশ্যন দিওঁ নিজৰ ল'ৰা ছোৱালীক, যিসকলৰ সৰু সৰু ল'ৰা ছোৱালী আছে। এটা স্পেচিফিক এজ যদি আমি 16 ইয়াৰ্ছ কৰি থওঁ, সেইটো অলপ ফ্লেক্সিবল কৰি ৰাখিব পাৰি নেকি? কি ফ্লেক্সিবল কৰিলে, কি ৱাৰ্ড ইউজ কৰিলে ফ্লেক্সিবল হয়, ইট ইজ আপ টু এডুকেশ্যন মিনিষ্টাৰ ছাৰ। আপোনালোকে থলো, কিন্তু ফ্লেক্সিবল নকৰিলে অবভিয়াছলি এইখন শুধৰণিৰ কাৰণে আমি আৰু অন্য এছেম্বলিত সুবিধা পাম, আপুনি আনিব পাৰিব। কিন্তু এতিয়াই যদি এইটো কৰি থৈ বিতৰ্কৰ পৰা হাত সাৰি থাকিব পাৰিব বুলি মই ভাবোঁ। ইয়াৰ উপৰি আমাৰ যেহেতু এই গোটেই বস্তুটো এটা নিয়ন্ত্ৰণত আনিবৰ কাৰণে কৰা হৈছে, মই এইখিনিতে বিলখন সম্পূৰ্ণৰূপে সমৰ্থন কৰি এই বিলৰ পক্ষত থাকি মই আপোনাক ধন্যবাদ জনাই মই বিলৰ পক্ষত মই সামৰি মাৰিছোঁ। শেষত ছাৰ 1 লাইন কম ছাৰ। শেষত মই ক'ব বিচাৰিছোঁ যে আকৌ পুৰণি কথাকে ক'ব বিচাৰিছোঁ, যিহেতু এডুকেশ্যনৰ বিষয়েও ইয়াৰ লগত যদি অলপ ৰিলেটেড 1-2 লাইন ক'ব পাৰে বুলি কৈছে, মই এটা লাইন কৈছোঁ ছাৰ। এডুকেশ্যন মিনিষ্টাৰক ব্যক্তিগতভাৱেও কৈছোঁ, এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অন্য ডিছকাশ্যনতো মই কৈছোঁ, ইয়াতো কৈছোঁ, যিবিলাক কলেজ নতুনকৈ দিছে অসমত, সেই কলেজবিলাক য'ত যি কলেজ দিছে, ক'ৰবাত আৰ্টছ কলেজ, ক'ৰবাত কমাৰ্চৰ দিছে ফেকাল্টি, ক'ৰবাত দিছে ছায়েন্সৰ। গতিকে মই খুব ধন্যবাদ দিছোঁ যে মোক তাতে ছায়েন্স ছিনিয়ৰ কলেজ এখন দিছে। মই ৰিকুৱেষ্ট কৰিছোঁ 2খন বা 3খন নেইবাৰিং ছায়েন্স হাই ছেকেণ্ডেৰী যদি নাথাকে, পঢ়িব ল'ৰা ছোৱালী দূৰ দূৰণিৰ পৰা আহি, লোকেল ল'ৰা ছোৱালীবিলাক অলপ বঞ্চিত হ'ব। গতিকে তাত ফিডাৰ স্কুলটো আপুনি যাতে মনত ৰাখে। ধন্যবাদ। থেংক ইউ। অনাৰেবল মেম্বাৰ নুৰুল হুদা। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ দি আসাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025, ইয়াত যিটো কোচিঙৰ কথা কোৱা হৈছে, যিটো টিউশ্যন, এইটো কোচিঙৰ প্ৰয়োজনটো কিয় হৈছে ছাৰ? আজি আমাৰ গাঁও অঞ্চলৰ যিবিলাক শিক্ষানুষ্ঠান আছে ছাৰ, এই শিক্ষানুষ্ঠানবিলাকত মোৰ সমষ্টিত ছাৰ, এই কদমনি টাউন হাইস্কুল, তাত এটা হাইস্কুলত 12টা পোষ্ট খালী, বিজ্ঞানৰ পোষ্ট খালী, হিন্দীৰ পোষ্ট খালী। ঠিক তেনেকৈ আমাৰ সুতিৰবাৰ হাইস্কুল, তাতো 12টা পোষ্ট খালী, তাতো ছায়েন্সৰ পোষ্ট খালী, আপোনাৰ হিন্দী পোষ্ট খালী, এছিষ্টেণ্ট টিচাৰৰ খালী। ঠিক তেনেকৈ কাছৰী হাইস্কুল, যিটো আপোনাৰ আদৰ্শ হাইস্কুল হৈছে, তাতো 11টা পোষ্ট খালী। তো ছাৰ, এই যিসকলে আমাৰ বিষয় শিক্ষক, সেই বিষয় শিক্ষকসকল যদি
নাথাকে, বিজ্ঞানৰ শিক্ষাটো বেলেগ শিক্ষকে দিব নোৱাৰে, হিন্দীটো বেলেগে পঢ়াব নোৱাৰে, আৰবীটো বেলেগে পঢ়াব নোৱাৰে। গতিকে বিষয় শিক্ষকসকল নাথাকাৰ কাৰণে ছাত্ৰৰ গাৰ্জেনসকলে এতিয়া টিউচনৰ সন্মুখীন হ'ব লগা হৈছে, টিউচন দিব লগা হৈছে। গতিকে এই অসুবিধাবিলাক দূৰ কৰিব লাগিব। আমাৰ ছাত্ৰ অনুপাতে শিক্ষক নিযুক্তি চৰকাৰৰ যিটো ৰেচিঅ' আছিলে যে 30:1, 30জন ছাত্ৰৰ প্ৰতি এজন শিক্ষক, এই 30জন ছাত্ৰৰ প্ৰতি এজন শিক্ষক নিযুক্তি দিলে আৰু এই শিক্ষানুষ্ঠানৰ যিটো পৰিৱেশ, এই পৰিৱেশটো গঢ় দিয়া হয়। আজি চাওক, শিক্ষানুষ্ঠানৰ পৰিৱেশ এনেকুৱা হৈছে, আমাৰ ক্লাছৰুমবিলাক এটা ৰুমত 3টা ক্লাছ হৈছে, পাৰ্টিশ্যন নাই। তাৰপিছত শিক্ষকসকলৰ প্ৰশিক্ষণৰ প্ৰয়োজন আছে, প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ প্ৰয়োজন। এটা এটা ক্লাছৰ এটা ক্লাছৰুমবিলাকো আটক ধুনীয়া হ'ব লাগে, ছাত্ৰ ছাত্ৰীসকল ক্লাছৰুমত বহি যাতে অলপ মনটো ভাল লাগে, অলপ আনন্দ লাগে। তাৰপিছত বাউণ্ডাৰী ৱাল, বাহিৰৰ যাতে কোনো শব্দ বিদ্যালয়ত আহি পাব নোৱাৰে, এটা ভাল পৰিৱেশ আমাৰ সৃষ্টি কৰিব লাগে। সেই পৰিৱেশটো আমাৰ কিন্তু নাই। কিছুমান প্ৰাথমিক বিদ্যালয় আছে ছাৰ, 250 ষ্টুডেণ্ট, এজন ছাত্ৰ, 250 ছাত্ৰ ছাত্ৰী, এজন শিক্ষক বা 2জন শিক্ষক শিক্ষয়িত্ৰী। 2জন শিক্ষকে 250 ছাত্ৰ ছাত্ৰীক পঢ়াবলৈ কণ্ট্ৰল কৰি ৰাখিব। গতিকে এনেকুৱা সমস্যা বহুত আছে ছাৰ। গতিকে এনেকুৱা সমস্যা থকাৰ কাৰণে আজি শিক্ষা বিভাগটো আমাৰ এটা অতি গুৰুত্বপূৰ্ণ বিভাগ, য'ত নৱপ্ৰজন্মক মানৱ সম্পদ হিচাপে সৃষ্টি কৰি সমাজ তথা দেশখনক আগুৱাই নিয়াৰ ভৱিষ্যত পৰিকল্পনা অন্তৰ্নিহিত হৈ থাকে ছাৰ। এই আমাৰ নৱপ্ৰজন্মৰ আমাৰ মানৱ জীৱনৰ যিটো দুটা অধ্যায়, প্ৰথম অধ্যায়টো মাতৃগৰ্ভৰ পৰা আহে, দ্বিতীয় অধ্যায়টো আমাৰ বিদ্যালয় শ্ৰেণীকোঠাৰ পৰা আহে। দ্বিতীয় অধ্যায়ত যেতিয়া সোমাব শিশুটো, সোমোৱাৰ লগে লগে তাৰ এটা ভাল পৰিৱেশ পাব লাগিব, তাৰ প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ দ্বাৰা শিক্ষাটো পাব লাগিব, মানে গুণগত মানদণ্ডৰ শিক্ষা সেই শিশুটোৱে পাব লাগিব, যাৰ দ্বাৰা এটা সৎ চৰিত্ৰৱান, সুশিক্ষিত, মানৱ দৰদী আৰু সুস্থ বাতাবৰণৰ মাজত জীৱনক আগুৱাই নিব পৰা এটা পৰিৱেশ সৃষ্টি কৰিব লাগিব। গতিকে আমাৰ গাঁও অঞ্চলৰ শিক্ষাৰ এই পৰিৱেশটো কিন্তু ছাৰ নাই। গতিকে এই পৰিৱেশটো যেতিয়া ঘৰলৈ উঠিব, এই পৰিৱেশটো ঘৰলৈ উঠিলে ছাত্ৰৰ লগতে শিক্ষকৰ নিযুক্তি যেতিয়া হ'ব, তেতিয়া কিন্তু এই টিউচনৰ সংখ্যাটো কমি আহিব, তোমাৰ টিউচনৰ প্ৰয়োজন নহ'ব হৈছে। গতিকে আমাৰ এই টিউটৰ শিক্ষকসকলক ছাৰ নিয়মীয়াকৰণ কৰিব লাগে। আমাৰ যিবিলাক শিক্ষক ৰাজ্য চৰকাৰৰ নিয়মীয়া শিক্ষক, এই নিয়মীয়া শিক্ষকসকলে যিখিনি শিক্ষাদান দিয়ে, ঠিক টিউটৰ শিক্ষকসকলেও সেই সমানে শিক্ষাদান দিয়ে, কিন্তু টিউটৰ শিক্ষকসকলে মাত্ৰ 12,000 টকা পায়। গতিকে ছাৰ, আপোনাৰ জৰিয়তে মানে মন্ত্ৰীমণ্ডলক অনুৰোধ জনাইছোঁ, টিউটৰ শিক্ষকসকলক নিয়মীয়াকৰণ কৰিব লাগে। টেট শিক্ষকৰ যিটো আপোনাৰ ইউনিক আইডি প্ৰাপ্ত টেট শিক্ষক যিসকল আছে, তেওঁলোকৰো চাকৰি নিয়মীয়াকৰণ কৰিব লাগে। আৰু স্কুলবিলাকত ছাৰ ডেস্ক বেঞ্চৰ অভাৱ এতিয়াও আছে। এতিয়াও কিছুমান প্ৰাথমিক বিদ্যালয়ত দেখা যায় যে ঘৰৰ পৰা আগত যেনেকৈ আমি সৰুতে বস্তা লৈ গৈছিলোঁ, ঠিক তেনেকৈ এতিয়াও মাজে মাজে দেখা যায় বস্তা লৈ যোৱা। ডেস্ক বেঞ্চৰ অভাৱ, আচবাব পাতিৰ অভাৱ। গতিকে ডেস্ক বেঞ্চ, আচবাব পাতিৰ যি অভাৱ, সেইটো যাতে দূৰ কৰে, এটা সুস্থ বাতাবৰণ যাতে সৃষ্টি কৰে, তাৰ কাৰণে আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছোঁ। থেংক ইউ। ৰফিকুল ইছলাম। মাননীয় অধ্যক্ষ মহোদয়, দ্য আসাম কোচিং ইনষ্টিটিউশনস কন্ট্রোল এন্ড রেগুলেশন বিল 2025 মন্ত্ৰী মহোদয় এই বিল আনিছে। বহুতই গুৰুত্বপূৰ্ণ বিল বুলি মই ভাবোঁ, যিহেতু বহুত কোচিং চেণ্টাৰ হৈছে অসমত, আৰু যিখিনি তেখেতসকলে নিয়ম বৰ্তাই চলিব লাগে, বহুত চেণ্টাৰ এইটো নকৰে, যিটো কোৱালিটি মেইনটেইন কৰিব লাগে সেইখিনিও নকৰে। আৰু আমাৰ কিছু অভিভাৱক গাৰ্জেনসকলৰ ইচ্ছা থাকে জবৰদস্তি, ল'ৰা ছোৱালী সেই লেভেলৰ আছে নে নাই, ডক্টৰ বনাবই, ইঞ্জিনিয়াৰ হ'বই লাগিব, UPSCৰ প্ৰস্তুতি ল'বই লাগিব, এনেকুৱাও কিছু অভিভাৱকৰ মানসিকতা থাকে।
আৰু আনফালেদি ষ্টুডেণ্টৰ এইটো ইচ্ছা নাথাকে বা ঠিক তেনেকুৱা মেৰিটো নাই, সেইখিনি নাম্বাৰো পোৱা নাই, কিন্তু চাৰিওফালে আপোনাৰ এই আমব্ৰেলাৰ নিচিনা কোচিং চেণ্টাৰ থকাৰ কাৰণে তাতে দি দিয়ে আৰু অঘটনো হয়। আজি কোটাৰ পৰা আৰম্ভ কৰি বিভিন্ন জাগাত যদি আমি চাওঁ, বহুত ছুইচাইড ৰেট এইবিলাকত আমি লক্ষ্য কৰিছোঁ। তাৰ বিভিন্ন কজ, মাননীয় উপাধ্যক্ষ মহোদয় আপুনি নিজৰ ডক্টৰ, এইবিলাক বিশ্লেষণ বিভিন্ন সময় হৈছে। গতিকে এই কোচিং চেণ্টাৰবিলাকত তেখেতে যিখিনি ইয়াতে ৰুল ৰেগুলেশ্যন আনিছে কণ্ট্ৰল কৰাৰ কাৰণে মই ধন্যবাদ দিছোঁ। কিন্তু কথা হ'ল যে তাতে আমি এইটোও লক্ষ্য কৰিব লাগিব যে ষ্টুডেণ্ট যিখিনি কোচিং চেণ্টাৰত এডমিশ্যন দিলে সেই লেভেলৰ হয় না নাই। এতিয়া চেণ্টাৰে ষ্টুডেণ্ট বেছি হ'ব লাগিব, ফিজ বেছিকৈ পাব লাগিব, এই বুলি যাক তাক এডমিশ্যন দি পিছত এইখিনিক আপোনাৰ এই ল'ৰা ছোৱালীখিনিক বিপদৰ মুখত ঠেলি দিব, এই কথাটোৰ প্ৰতিও দৃষ্টি ৰাখিব লাগে, লক্ষ্য কৰিব লাগে। আনফালেদি তাতে কিছুমান টাইট মানে হেৰি লগাও হৈছে কণ্ডিশ্যন, এইবিলাকো অলপ শিথিল কৰিব লাগিব আণ্ডাৰষ্টেণ্ডিঙৰ ভিতৰত, কাৰণ UPSC ইজ নট চ' ইজি। গতিকে খেলা ধূলাও কৰিব, আৰামত থাকিব, মস্তিত ঠাইত থাকিব আৰু ধুমধাম UPSC কৰি আহিব, এইটো ইমান সহজ নহয়। মাননীয় উপাধ্যক্ষ মহোদয়, আপুনিও নীট কোৱালিফাইড কৰি ডক্টৰ হৈছে, নীট, JEE, UPSC, APSC এক্সামবিলাক যদি ক্ৰেক কৰিব বিচাৰে তেতিয়া পঢ়িব লাগিব, সময় দিব লাগিব। তাতে একেবাৰে ঘৰত যেনেকুৱা ক্ৰীম দৈ মাখনে খুৱাই মৰম কৰি তেনেকুৱা আৰামত ৰাখিলে কোচিং চেণ্টাৰবিলাকে এই সুবিধাখিনি দিলেও মুস্কিল। কিন্তু এই দুটাৰ মাজত বেছিক যিখিনি দৰকাৰ চেণ্টাৰ কোচিং চেণ্টাৰখিনিত আপোনাৰ ঠাই সেইখিনিতো লাগিব। তো এই কথা বতৰাবিলাক আহিছে প্ৰায়, মই ভাবোঁ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে এইবিলাক লক্ষ্য ৰাখিব। উপাধ্যক্ষ মহোদয়, আপুনি হয়তো ক'ব বিচাৰিছে শেষ কৰিবলৈ, অধ্যক্ষ মহোদয়ে মোক মাতিছিল ভিতৰত, কৈছে যিহেতু কাটমোচনত মোৰ নাম আছিল যে আপুনি 15 মিনিটে ক'ব পাৰিব, তেখেতে তেনেকৈ কৈছে, কমন এডুকেশ্যনৰ ওপৰত আলোচনা কৰিব। আৰু তেখেতে কৈছেও, আপুনি নাছিল সদনত, তেখেতে ইয়াতে বহি সেই কথাখিনি কৈ গৈছে আৰু মোক চেম্বাৰত মাতিনিও কৈছে। 2টা বজাত সদন শেষ হ'ব, বহুত টাইম আছে, মই 5-7 মিনিট টাইম ল'ম। ৰেজলিউশ্যন আছে, ঠিক আছে, একদম সহজ কৰক। ঠিক আছে, মোৰ ওচৰতে কৰিম। 1 মিনিট মান এইটোৰ ওপৰতো আৰু বেছি নকওঁ, মই এতিয়া জেনেৰেল এডুকেশ্যনৰ ওপৰত আহিছোঁ। আজি আমাৰ শিক্ষা ডিপাৰ্টমেণ্ট, মই প্ৰাইমাৰীৰ পৰাই যাম, প্ৰাইমাৰী বহুত বিদ্যালয় আছে, মাননীয় শিক্ষামন্ত্ৰী কৈ আছে ছিংগল টিচাৰ স্কুল এতিয়াও অসমত ঢেৰ আছে, বহুত 400ৰ অধিক স্কুল আছে য'ত 0 টিচাৰ দেখাইছিল, এটাচমেণ্টত দিছে। 400 বিদ্যালয় য'ত শিক্ষক নাই, ৰিটায়াৰ্ড হৈছে, এতিয়া হয়তো কোনো ঠাইৰ পৰা আনি এটাচমেণ্টত দি কাম চলাই আছে, কিন্তু তাতে কিন্তু পাৰ্মানেণ্ট টিচাৰ নাই। 1000ৰ অধিক বিদ্যালয় এনেকুৱা আছে য'ত প্ৰাইমাৰী স্কুল ছিংগল টিচাৰ। আমি বিদ্যালয়ত যেতিয়া সোমাই যাওঁ, এটা শ্ৰেণীত ক্লাছ 1 to 2টা শ্ৰেণীৰ ল'ৰা একেলগে বহাই দিছে, 3-4 এটা কোঠালিতে বহাই দিছে। কিয়? বোলে শিক্ষক না, আমি 2জন শিক্ষক, ছাত্ৰ ছাত্ৰী কণ্ট্ৰল কৰিব লাগে, সেইকাৰণে বহাই দিছো। ক্লাছ 2টো পঢ়াই থাকো, 3টো যাতে খেলা ধূলা কৰিব নোৱাৰে, কমচে কম অলপ যাতে দৃষ্টি ৰাখিব পাৰোঁ। যি সময়ত আমি ছেটেলাইট উৰাব বিচাৰিছো মাননীয় উপাধ্যক্ষ মহোদয়, সেই সময়ত যদি আমাৰ এনেকুৱা অৱস্থা হয়, এটা শ্ৰেণীত 2টা ক্লাছৰ ছাত্ৰ ছাত্ৰী বহাই জাষ্ট খালি লক্ষ্য ৰাখিব লাগে বুলি যদি আমি সময় পাৰ কৰোঁ, এইটো ঠিক নহ'ব, জাষ্টিছ নহ'ব। আৰু এই চব কাৰণেই আজি ষ্টুডেণ্ট নাই প্ৰাইমাৰী স্কুলবিলাক বা স্কুলবিলাকত, যে যেতিয়া শিক্ষক নাথাকিব, শ্ৰেণী 5টা, মিনিমাম 5জন শিক্ষকৰ দৰকাৰ। আজি কেৰালা 5জন শিক্ষক দিছে, যদি 50জন ষ্টুডেণ্ট আপোনালোকে এলাউ কৰিছে যে প্ৰাইমাৰী স্কুল এজন 50জন শিক্ষক হ'লেও, মাননীয় উপাধ্যক্ষ মহোদয় প্লিজ মোক আৰু 5টা মিনিট টাইম দিয়ক। মই স্পীকাৰ মহোদয় মোক দিছে, এলট কৰিছে, আপুনি প্লিজ কৰ্তন নকৰিব। মই আজি আৰু পৰিৱেশ বেয়া কৰিব বিচৰা নাই। মোক চেম্বাৰত তেখেতে মাতিছে, তেখেতৰ পৰা আপুনি যদি স্পষ্টীকৰণ আনিব বিচাৰে পাৰে। তেখেতে মোক কৈছে আপুনি 15 মিনিট নকৰিব, এইটো তেনেকুৱা কথা নহয় নহয়। আপোনাক 5 মিনিট উপাধ্যক্ষ মহোদয়, যিহেতু এই শিক্ষাৰ যিটো পতন, আমাৰ শিক্ষাৰ কাটমোচনটো মানে লিমিটেশ্যন নাছিল, গতিকে কৰিব লাগিব, কাৰণ ছাৰে মানে আমাৰ দলৰ ফালৰ পৰা আমাৰ একেতে মাত্ৰ 2-3 মিনিট লৈছে, মই 10 মিনিট টাইম ল'ম। প্লিজ 2-3 মিনিটে পাব। আজি সেইটো সময় চেষ্টা কৰিছোঁ, স্পেচিফিক ডে নহয়, এইটো কাৰণে ডিছকাশ্যন। তথাপিও স্পীকাৰ মহোদয় আগ্ৰহ কৰাৰ কাৰণে আপোনালোকক দিছে। আপুনি সেইখিনি সময়ত নাছিল মাননীয় উপাধ্যক্ষ মহোদয়, তেখেতে নক'ব, ঠিক আছে। মাননীয় উপাধ্যক্ষ মহোদয়, মই সংক্ষিপ্ত কৰি আনি আছো। তো প্ৰাইমাৰী বিদ্যালয়সমূহত 5টা ক্লাছ হ'লে 5জন শিক্ষক কম্পালচাৰী কৰাৰ ব্যৱস্থা চৰকাৰে কৰিব লাগে। ME হাই স্কুলবিলাকত মাননীয় উপাধ্যক্ষ মহোদয় টিচাৰ নাই। মোৰ সমষ্টিত বহুকেইখন বিদ্যালয় আছে, 12টা-13টা, লাংলাত 12টা পোষ্ট খালী। খোলাবন্ধা আমাৰ মাননীয় বিধায়ক চাঙাৰ তেখেতে যি বিদ্যালয়ত সভাপতি, 32টা শিক্ষকৰ পদ খালী, 1200 ছাত্ৰ ছাত্ৰী, 7জন শিক্ষক। মোৰ একেবাৰে হাই স্কুল 7টা পোষ্ট খালী, মোৰ লাংলাত মই ক'লো 12টা খালী, বালিকুৰিত 12টা পোষ্ট খালী, এনেকুৱা হাই স্কুল হায়াৰ ছেকেণ্ডেৰীবিলাকত ঢেৰ পদ খালী।
মোৰ বৰপেটা জিলাত স্কুল আছে 300 ছাত্ৰ 25 জন শিক্ষক অসমৰ বিভিন্ন ঠাইত আছে মই জিলাবিলাক নকওঁ মাননীয় সদস্য গতিকে এক মিনিট হয় আপোনালোকৰ বাকী সদস্যকেইটা টাইমকেইটা কাটি দিলে মই কম বাকীবিলাকে নক'লে হ'ব নকয় মই কম ঠিক আছে ঠিক আছে ঠিক থ্যাংক ইউ তো আপোনাৰ এই যে 10 12 14 15 32 জনলৈকে হাই স্কুল হায়াৰ ছেকেণ্ডাৰী যদি পোষ্ট খালী থাকে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছো এইটো এটা সঠিক ৰিপৰ্ট লৈ ৰেচনেলাইজ কৰক কমসে কম 2011 পৰা আমি বিধানসভাত চিঞৰি আছো যে ৰেচনেলাইজ কৰিলে নতুন শিক্ষক নিযুক্তি দিলে এটলিষ্ট কোনোবা ঠাইত আছে 200 ছাত্ৰ 20-25 জন শিক্ষক আজি পিটিআৰ যদি আমি চাওঁ অসমৰে বিভিন্ন জিলাত 4 5 6 7 শতাংশ কোনোবা জিলাত 30 32 35 শতাংশ মাননীয় শিক্ষামন্ত্ৰী হয়তো সমানে কৈ দিব যে পিটিআৰ 20 হয় এইটো ঠিক কিন্তু পিটিআৰ 20 হলে মোৰ জায়গা তাতেতো বেছি পিটিআৰ তাতে 80 90 100 এনেকুৱা হৈ আছে হাই স্কুল বিলাকত আৰু বেছি গতিকে এইবিলাক যদি ঠিক ঠাক নকৰে শিক্ষা কেতিয়াও ঠিক নহয় এইখিনি বস্তুৰ প্ৰতি দৃষ্টি দিব বুলি মই অনুৰোধ কৰিলো এইখিনিতো আচলতে আপোনাৰ চৰকাৰী স্কুলৰ অৱস্থা ঠিক কলেজলৈকে মাননীয় পদক মহোদয় মই ভেঞ্চাৰ স্কুলৰ কথা আহিছো ভেঞ্চাৰ স্কুলৰ শিক্ষক বন্ধুসকলে কতদিন আন্দোলন কৰি আছে 2013ত আমি কিছু স্কুল প্ৰভিন্সিয়েলাইজ কৰিলো ইয়াৰ পিছত আহি আকৌ 2021ত কিছু শিক্ষক আমি ললো তো 21ত যি কণ্ডিশ্যন আছিল 13ত যি কণ্ডিশ্যনৰ ওপৰত ভিত্তি কৰি আমি স্কুল প্ৰভিন্সিয়েলাইজ কৰিলো 21ত আহি আমি সেইখিনি নিজেই আমি তাৰ পৰা ব্যতিক্ৰম কৰি বেলেগ ধৰণৰ সিদ্ধান্ত ললো তাৰ কাৰণে বহুত শিক্ষক বঞ্চিত হৈ আছে 13ত যিসকল শিক্ষক প্ৰভিন্সিয়েলাইজ হল এট দ্য সেম টাইম স্কুল পাতিছে তেখেতসকলে অত 6 মাহ 1 বছৰ আগে পিছে সেইসকলে আজি ফুল ফ্লেজ শিক্ষকৰ দৰমহা পাইছে সুবিধাখিনি মোটামুটি তেখেতসকলে পাই আছে তাত থকা নন টিচিং ষ্টাফ তেখেতসকলে ৰেগুলাৰ মানে হৈছে তেখেতসকলৰ পোষ্ট কিন্তু 21ত এট দ্য সেম টাইম স্কুল পতা হয়তো কিবা কাৰণত থাকি গ'ল 13ৰ পিছত আহি 21ত সেইসকলক আমি টিউটাৰ কৰিলো সেইসকলক আমি যিসকল নন টিচিং ষ্টাফ আছে এলপিৰ পৰা আৰম্ভ কৰি 3rd গ্ৰেড 4th গ্ৰেড লাইব্ৰেৰিয়ানৰ পৰা আৰম্ভ কৰি সেইসকলক সামান্য মাননি দি তেখেতসকলক কাম কৰা হৈছে নন টিচিঙৰ কাৰণেতো কোনো এক্সট্ৰা আৰু কোৱালিফিকেশ্যন নালাগে যিখিনি লাগে তেখেতসকলৰ সেইখিনি আছে বেছিক কিন্তু তেখেতসকলৰ না নেট সেলেক্ট পিএইচডি ডিএলএড বিএড একো নাই কিন্তু এই সকলক 7000 10000 12000 মাননি দি কাম কৰা মোটেই এইটো জাস্টিস নহয় এইটো বিবেচনা চৰকাৰে কৰিব লাগে বাকি থাকিল টিচিং যিসকলে টিউটাৰ হৈ আছে ইকুৱেল ৱৰ্ক ইকুৱেল পে এই সকলক দি তেখেতসকলক যাতে ৰেগুলাৰাইজ কৰা হয় মাননীয় উপাধ্যক্ষ মহোদয় আৰু যিখিনি ভেঞ্চাৰ স্কুল আপোনাৰ আছিল 2006ৰ আগত বহুতৰ এতিয়ালৈকে হোৱা নাই পোষ্ট হোৱা নাই 2006ৰ আগত তেখেতসকলৰ বিদ্যালয় তাৰ পিছতো সেই সকলৰ হোৱা নাই বিশেষভাৱে সিনিয়ৰ মাদ্ৰাসাখিনি মাদ্ৰাসা এক যেতিয়া ৰিপিল কৰা হ'ল ৰিপিল কৰাৰ পিছত তেখেতসকলে ঠাণ্ডা অৱস্থাত গুচি গ'ল তেখেতসকলৰ 21ত আৰু তেখেতসকলে ল'ম বুলি বেলেগ এটা ফাইল হ'ল আৰু ইয়াৰ পিছত লোৱা নহ'ল গতিকে এই সিনিয়ৰ মাদ্ৰাসা প্ৰি সিনিয়ৰ যিখিনি 2000 আগত ৰিকগনিশ্যন তেখেতসকলে পাইছে স্কুল হিচাপে কনভাৰ্ট হৈছে স্কুল হিচাপে কাম কৰি আছে এতিয়া যিহেতু এক্টটো এমেণ্ড কৰিব সেই সিনিয়ৰ মাদ্ৰাসাৰ শিক্ষকখিনি যাতে লোৱা হয় 21ত যেতিয়া শিক্ষক ল'লে স্কুল পাৰমিশ্যন দিওঁতে এম ই স্কুল 5+1 6+1 এনেকুৱা কণ্ডিশ্যন আছিল 5+1 নহ'লে স্কুল পাৰমিশ্যন নিদিয়ে 6+1 নহ'লে পাৰমিশ্যন নিদিয়ে কিন্তু 21ত আহি 3 জন শিক্ষকৰ পদ প্ৰভিন্সিয়েলাইজ কৰা হ'ল বাকীখিনিক বাদ দিলে বিশেষভাৱে সংস্কৃত হিন্দী ইংলিছ হিন্দী ছাবজেক্ট ইজ কম্পালচাৰী হিন্দী পঢ়াবই লাগিব কিন্তু শিক্ষকৰ পদজন কিন্তু লোৱা নহ'ল এইজন শিক্ষক এতিয়া বঞ্চিত হৈ আছে আৰবীৰ পদ লোৱা নহ'ল সংস্কৃত নহ'ল আৰু অন্যান্য ছাবজেক্টৰ তেখেতসকলে বঞ্চিত হৈছে এইবিলাক এম ই স্কুলৰ ক্ষেত্ৰত হৈছে এইবাৰ এমেণ্ডমেণ্টত যাতে এইসকল বঞ্চিত নহয় যিহেতু কণ্ডিশ্যন দিয়া হৈছিল যে তোমাৰ স্কুলত 5+6+1 নহ'লে তোমাক পাৰ্মিশ্যন দিয়া নহ'ব তেখেতসকলে কণ্ডিশ্যন ফুলফিল কৰি পাৰ্মিশ্যন লৈ স্কুল ৰিকগনিশ্যন হ'ল তেখেতসকলৰ গতিকে এইখিনি যাতে তেখেতসকল আহি যায় এইবাৰ বঞ্চিত নহয় সেকশনাল টিচাৰ হাই স্কুলত হায়াৰ ছেকেণ্ডাৰী লেভেলত 7 জন 8 জন টিচাৰ ল'লে বহুত ছাবজেক্টৰ টিচাৰ হায়াৰ ছেকেণ্ডাৰী হাই স্কুল লেভেলত তেখেতসকলে বঞ্চিত হৈছে ছাত্ৰ থকাৰ পিছতো এইসকলক লোৱা নহ'ল বা এনৰলমেণ্টৰ কণ্ডিশ্যন এটা লগালে যিটো 2013ত নাছিল 2015 জনৰ যেতিয়া কণ্ডিশ্যন লগালে এটা ছাবজেক্টত 14 জন ছাত্ৰ হ'লেও কোনো এটা বছৰত তেখেতক বঞ্চিত কৰা হ'ল মাননীয় উপাধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় আছে নিশ্চয় তেখেতে এই কথাটো চিন্তা কৰিব যে এজন শিক্ষক 20 বছৰ পঢ়ালে 19 বছৰ এনৰলমেণ্ট ঠিক আছে কোনো এটা বছৰত গৈ 15 জেগাত 14 থাকিল এই 20 বছৰৰ মানুহজনৰ কাম গোটেই পানীত পেলাই দিয়া কোনো পদ্ধতি কিন্তু গ্ৰহণযোগ্য নহয় গতিকে এইবিলাক কাৰণ অলপ শিথিল কৰি এই এনৰলমেণ্ট কোনোবা এটা বছৰ দুটা বছৰ যেহেতু তেখেতসকলৰ পৰা আমি কাম ললো 5 জন হ'লেও পঢ়াইছে 15 জন হ'লেও পঢ়াইছে 50 জন হ'লেও ক্লাছত আহিব লগা হৈছে সময় তেখেত
তেখেতে দিছে তো ওয়ান্স ফৰ অল এই সকলকো ইয়াৰ আওতাত আনি এই সকল টিচাৰকো যাতে সুবিধাটো দিয়া হয়, বঞ্চিত কৰা নহয়, এইখিনি অনুৰোধ কৰা হ'ল। ঠিক মাননীয় উপদেষ্টা মহোদয় শেষ কৰিম। কলেজৰ ক্ষেত্ৰত ডিপাৰ্টমেণ্ট কনকাৰেন্সৰ এটা কণ্ডিশ্যন লগোৱা হ'ল। কলেজ কনকাৰেন্স 1/2006, কিন্তু ডিপাৰ্টমেণ্টবিলাক ইউনিভাৰ্চিটি একেলগে নিদিয়ে। মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া ভালকৈ জানে, এইটো পৰ্যায়ক্ৰমে ডিপাৰ্টমেণ্টবিলাক কনকাৰেন্স দিয়ে, এটাৰ পিছত এটা গৈ 9-10 লৈকে অলমষ্ট কনকাৰেন্স হৈ গ'ল। কিন্তু 6ৰ পিছত কনকাৰেন্স হোৱা কলেজৰ এই ডিপাৰ্টমেণ্টৰ শিক্ষকবিলাক এতিয়াও বঞ্চিত হৈ আছে। গতিকে 10ৰ আগলৈকে বা 12ৰ আগলৈকে যিখিনি ডিপাৰ্টমেণ্ট কনকাৰেন্স পালে, সেই কলেজবিলাক এতিয়াও শিক্ষকে 25 বছৰ 15-20 বছৰ পঢ়াইছে, তেখেতসকলক যাতে বঞ্চিত কৰা নহয়, এই কনকাৰেন্সৰ এইটো শিথিল কৰি তেখেতসকলকে যাতে অনা হয়, এইটো অনুৰোধ থাকিল। আৰু লাষ্ট এটা কথা কৈ শেষ কৰিম, যিখিনি টিউটাৰ আমি ললো তাৰে বহুত শিক্ষকে ইতিমধ্যে টেট কোৱালিফাইড কৰিছে, তেখেতসকলে ডিএলএডো আছে, কিছুমানৰ বিএড আছে, টেট কোৱালিফাইড কৰিছে, একবছৰ টিউটাৰ হিচাপে ললো। আৰু 4 বছৰৰ পৰা তেখেতসকলৰ ফাইল এতিয়াও ফাইনেন্সত আটকি আছে। এইটোতো সোনকালে হৈ যাব লাগে। ইমান দিন 20 বছৰ 8 বছৰে পেটত গামোচা বান্ধি কাম কৰিছে, টিউটাৰ হিচাপে টিউটাৰ হিচাপে নিযুক্তি দিলো, কণ্ডিশ্যন ফুলফিল কৰিছে। গতিকে এতিয়া সেই টিচাৰসকল যিসকলে কণ্ডিশ্যন ফুলফিল কৰিছে, কলেজৰ যিসকলে নেট চিলেক্ট কৰিছে, বেলেগ ইউনিভাৰ্চিটি ভেৰিফিকেশ্যনৰ নামত বন্ধ নাৰাখি সেইসকলক যাতে দিয়া হয়। বাহিৰৰ ইউনিভাৰ্চিটি বুলি ভেৰিফিকেশ্যনৰ নামত বছৰ বছৰ ফাইল আবদ্ধ হৈ আছে। এই গোটেই খুঁটি নাটি গোটেই বস্তুখিনি লেছ অন এনৰোলমেণ্ট ভেৰিফিকেশ্যন এইবিলাক কৰি এই মানুহখিনিক যাতে জাষ্টিছ দিয়া হয়, আৰু এইখিনি কৰিলেহে আমাৰ বিভাগটো আৰু ভাল হ'ব। এইখিনি কৈ মই মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ। একটি বিল উত্থাপন করেছেন, যে বিল আমরা লক্ষ্য করেছি, দি আসাম কোচিং ইনস্টিটিউট কন্ট্রোল অ্যান্ড রেগুলেশন বিল 2025 একটি গুরুত্বপূর্ণ বিল আর একটি সময় উপযোগী বিল বলে আমি মনে করি, যার জন্য প্রথমে আমি এই বিলকে সমর্থন করার জন্য সদনের সকল সদস্যকে আমি অনুরোধ রাখছি। মাননীয় অধ্যক্ষ মহোদয়, আমরা লক্ষ্য করেছি যে 2021 ইংরেজির মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়ের সরকার এডুকেশন ডিপার্টমেন্টকে গুরুত্ব দিয়ে তার বিভিন্ন দিক পর্যালোচনা করে এই রাজ্যের যারা ছাত্রছাত্রীরা তাদের যে ভবিষ্যৎ, এই ভবিষ্যৎকে চিন্তা করে অনেক কিছু চেঞ্জ করে তাদেরকে এগিয়ে নিয়ে যাওয়ার চেষ্টা করছেন। আর তার জন্য আজকের দিনে এই বিল আমরা লক্ষ্য করেছি যে অনেক প্রাইভেট কোচিং সেন্টার রাজ্যে রয়েছে। এই কোচিং সেন্টারগুলোকে একটি কন্ট্রোলে আনা বা তার একটি গাইডলাইন তৈরি করার জন্য যে কোনো সরকারের সেটা সিদ্ধান্ত নেওয়া প্রয়োজন। তার জন্য এই কথা মাথায় রেখে আজকে এই বিল উত্থাপন হয়েছে। আমরা লক্ষ্য করেছি যে আসামের মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়ের উদ্যোগে আর শিক্ষাক্ষেত্রে একটি বৈপ্লবিক পরিবর্তন আনার উনি চেষ্টা করছেন। আমরা দেখেছি যে এডুকেশনাল ইনস্টিটিউটগুলো, বিশেষ করে সরকারি বিদ্যালয়গুলো যেভাবে গড়ে উঠেছিল, কিন্তু তার পরবর্তীকালে তার ইনফ্রাস্ট্রাকচার ডেভেলপমেন্টের জন্য কিন্তু বিগত দিনের সরকার চিন্তা করেননি। তার জন্য এই রাজ্যে সরকারি বিদ্যালয়গুলোর থেকে অনেক ছাত্রছাত্রীরা উচ্চশিক্ষায় শিক্ষিত হয়েছিলেন। এখান থেকে সায়েন্টিস্টরা বেরিয়েছে, ইঞ্জিনিয়ার বেরিয়েছেন, ডাক্তার বেরিয়েছেন। কিন্তু পরবর্তীকালে আমরা লক্ষ্য করি যে আমাদের যারা অভিভাবকরা রয়েছেন, এই অভিভাবকরা সরকারি বিদ্যালয় থেকে কেন যেন তাদের একটা অনীহা চলে আসে আর প্রাইভেট বিদ্যালয়গুলো দিকে আকৃষ্ট হয়েছিলেন। যার জন্য রাজ্যে প্রাইভেট যে বিদ্যালয়গুলো রয়েছে, সেই বিদ্যালয়গুলোর যে ইনফ্রাস্ট্রাকচার, এই ইনফ্রাস্ট্রাকচার দেখে যারা আকৃষ্ট হয়েছেন তাদের ছাত্রছাত্রীদেরকে দিচ্ছেন। কিন্তু রাজ্যে যারা গরিব শ্রেণীর লোক রয়েছেন, এই প্রাইভেট বিদ্যালয়ের পড়ানোর মতো তাদের সামর্থ্য নেই। আর এই কথা চিন্তা করে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয় সরকারি বিদ্যালয়গুলির উন্নত মানের পরিকাঠামো গড়ে তোলার জন্য আপনারা লক্ষ্য করেছি আমরা যে গোটা রাজ্যে বিভিন্ন স্কুলগুলোকে তার ইনফ্রাস্ট্রাকচার চেঞ্জ করার জন্য 7 কোটি 8 কোটি টাকা ব্যয় করে এই বিদ্যালয়গুলো তৈরি হচ্ছে, যাতে যে বেসরকারি বিদ্যালয় তার যে ইনফ্রাস্ট্রাকচার, তার ইনফ্রাস্ট্রাকচার সাথে যাতে এটা কম্পেয়ার হয়, আর সেখানে যাতে অভিভাবকদের আবারও সরকারি বিদ্যালয়ের প্রতি আকৃষ্ট করা যায়, ছাত্রছাত্রীদের আকৃষ্ট করা যায়, তার জন্য এই পরিকাঠামো তৈরির চেষ্টা করে যাচ্ছেন। আমরা বরাকবেলিতে বা কাছাড়ে বা আমার কনস্টিটিউয়েন্সিতেও দেখেছি
যে নরসিং হায়ার সেকেন্ডারি স্কুল, পাবলিক হায়ার সেকেন্ডারি স্কুল, শ্যামাচরণ দেব বিদ্যাপীঠ স্কুল সহ বিভিন্ন স্কুল তার ইনফ্রাস্ট্রাকচার আজকের দিনে চেঞ্জ হয়েছে। কংগ্রেস শাসিত সরকারের সময় আমরা লক্ষ্য করেছি যে টয়লেটের করুণ পরিস্থিতি ছিল, ক্লাসরুমের করুণ পরিস্থিতি, টিচার্স কমন রুম ছিল না, বৃষ্টি হলে জল পড়তো, এভাবে অনেক বিদ্যালয় আছে। আর সেই কথা চিন্তা করে আজকের দিনে এই কাজ মাননীয় মুখ্যমন্ত্রী করে যাচ্ছেন। আমরা আজকে এই বিলকে সমর্থন করা উচিত, তার জন্য আমরা লক্ষ্য করেছি এই বিলে অনেক গাইডলাইন বেঁধে দেওয়া হয়েছে, যে গাইডলাইনের ভেতরে থেকে যারা প্রাইভেট কোচিং করতে চাইবেন তাদেরকে আর লাইসেন্স দেওয়া হবে। তার জন্য বিশেষ একটা উল্লেখযোগ্য বিষয় এখানে উল্লেখ করা হয়েছে যে দিব্যাঙ্গের পড়ানোর জন্য যে ফ্যাসিলিটিস, সেই ফ্যাসিলিটিসও কিন্তু আজকে এই কোচিং সেন্টারে থাকতে হবে। তো এই মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকার, যে সরকার আমরা লক্ষ্য করেছি যে এই বাজেট অধিবেশনে, এই বাজেটে বিদ্যালয় শিক্ষা বিভাগ, এই শিক্ষা বিভাগে 18,733 কোটি টাকা ও উচ্চ শিক্ষা বিভাগে 3,797 কোটি টাকা বরাদ্দ করেছেন। আর এই শিক্ষা বিভাগকে গুরুত্ব দিয়ে আরও অনেক উল্লেখযোগ্য ঘোষণা এই বাজেটে উল্লেখ করা হয়েছে। অধ্যক্ষ মহোদয়, রাজ্যের শিক্ষাগত পরিবেশ উন্নত করার জন্য মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয় ও আমাদের শিক্ষামন্ত্রী রনোজ পেগু মহোদয় আর রাজ্যবাসীর নিকট প্রতিশ্রুতিবদ্ধ। আমরা লক্ষ্য করেছি যে বাল্য বিবাহ রোধ করতে বা মেয়েদের উচ্চশিক্ষায় উৎসাহিত করতে আমাদের এই বাজেটে ধার্য করা হয়েছে যে একাদশ শ্রেণীতে তালিকাভুক্ত হওয়া প্রতিটি ছাত্রী 1,000 টাকা করে মাসে অর্থাৎ 10,000 টাকা পাবেন। স্নাতক স্তরের প্রথম বর্ষের তালিকাভুক্ত হওয়া প্রতিটি ছাত্রী মাসে 1250 টাকা করে 12,500 টাকা ও স্নাতকোত্তর স্তরের প্রথম বর্ষের তালিকাভুক্ত প্রত্যেক ছাত্রী মাসে 2,500 করে 25,000 টাকা সরকারি অনুদান পাবেন। আর আমরা মনে করি এই অনুদানগুলির পাশাপাশি বিনামূল্যে ভর্তি, সাইকেল, স্কুটি এগুলো দিয়ে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকার মেয়েদের উচ্চশিক্ষার প্রতি উৎসাহিত করার জন্য যে পদক্ষেপ নিয়েছেন সেটা অত্যন্ত গুরুত্বপূর্ণ, সেটা অত্যন্ত প্রশংসনীয়। সেই ক্ষেত্রে আমি আশা রাখি যে আজকের দিনে শিক্ষাক্ষেত্রে যে ড্রপ আউট, সেই ড্রপ আউটের হার কিন্তু কমাতে আমরা সক্ষম হব। তাই আমরা লক্ষ্য করি যে শেষ করুন শৈশব শিক্ষার উপর গুরুত্ব আরোপ করে এই সরকার 5,000 অঙ্গনওয়াড়ি সেন্টার তৈরি করার জন্য সিদ্ধান্ত নিয়েছেন। এটা একটা গুরুত্বপূর্ণ পদক্ষেপ, একটা ঐতিহাসিক পদক্ষেপ বলে আমরা মনে করি। আমরা লক্ষ্য করেছি শহীদ কনকলতা বড়ুয়া, যিনি কনিষ্ঠ স্বাধীনতা সংগ্রামী, ওনাকে গুরুত্ব দিয়ে আপনার আর শহীদ কনকলতা স্টেট ইউনিভার্সিটি স্থাপন করার জন্য আজকে বাজেটে 400 কোটি টাকা বরাদ্দ করা হয়েছে। তো এই যে বৈপ্লবিক পরিবর্তন, এই বৈপ্লবিক পরিবর্তনের জন্য মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা মহোদয়কে ধন্যবাদ জ্ঞাপন করছি। আর এই বিলকে আমি সম্পূর্ণ সমর্থন করে আমার বক্তব্য শেষ করছি। অনারেবল মেম্বার আব্দুল রহিম আহমেদ অ্যাবসেন্ট। রূপজ্যোতি কর্মী 2 মিনিট, আপুনি টাইম বিচাৰিছে 2 মিনিটতে শেষ কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই আপোনাৰ যোগেদি মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ লগতে মাননীয় অসমৰ মুখ্যমন্ত্ৰী সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। সময় উপযোগী, সময় আহ্বান এই বিলখনৰ আছিল। আৰু আজি আসাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025 খুবেই গুৰুত্বপূৰ্ণ বিল। মই দেখা পাইছোঁ আজি যদি চোৱা যায়, মোৰ সতীৰ্থ বিধায়ক কেইজনে কৈছে ড্ৰপ আউটৰ সংখ্যা লাহে লাহে কমিছে। কেইজন বিধায়কে সদনত ক'বলৈ তেওঁলোকে এটা সুযোগ লাভ কৰিলে যে এতিয়া চৰকাৰী বিদ্যালয়ত শাৰী পাতিবলৈ লৈছে এদিনৰ আগৰ পৰা, মানে ফৰ্ম ফিল আপৰ কাৰণে। এই যিটো সুন্দৰ পৰিৱেশ মোৰ মৰিনী সমষ্টিৰ, মই বহুত বছৰলৈকে নীটত পাছ কৰা আমি পোৱা নাছিলোঁ। একদম গ্ৰাম্য অঞ্চলৰ, একদম বাগানৰ অঞ্চলৰ মই পোৱা নাছিলোঁ আমাৰ APSC পাছ কৰা, মানে পাছ কৰাই নাই। APSC মৰিনী সমষ্টিত নাছিলেই। কিন্তু বৰ্তমান মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত চৰকাৰৰ যি স্বচ্ছ নিযুক্তি 2022 চনত মাচি তপ্ন, এতিয়া বৰ্তমান এছিষ্টেণ্ট কমিশ্যনাৰ হৈ আছে আজি ধুবুৰীত, মাচি তপ্ন আজি মৰিনী সমষ্টিৰ পৰা স্বচ্ছতাই নিযুক্তিৰে আজি ইতিমধ্যে APSC উত্তীৰ্ণ হয় ACS অফিচাৰ।
হৰিচৰণ ভূমিজ DSP হৈ আছে হাইলাকান্দিত, মোৰ মৰিনী সমষ্টিত একদম বাগানৰ লাইনত জন্মগ্ৰহণ কৰা ল'ৰা আজি হৰিচৰণ ভূমিজ এতিয়া স্বচ্ছতাই নিযুক্তিৰ বাবে আজি DSP হ'বলৈ সক্ষম হ'ল। অৰ্থাৎ এই যে ৰেগুলেশ্যন, এই ৰেগুলেশ্যন আৰু নিয়ন্ত্ৰণ আনিব হয়, কিন্তু ইতিমধ্যে লাহে লাহে কোচিং ইনষ্টিটিউট লাহে লাহে একেবাৰে নিজেও তেওঁলোকে আঁতৰি যাবলৈ ধৰিব বা নিজেও তেওঁলোকৰ যিসমূহ হয়তো তেওঁলোকে লাভৱান হ'ম এইটো এটা ব্যৱসায়িক ভিত্তিত লৈছে, সেৱা ভিত্তিত নহয়, তেওঁলোকে লাহে লাহে কমি আহিব এই বিলখনৰ জৰিয়তে। এতিয়া RTA Act যদি আমি চাওঁ 2009 Part 2 Section 1 Chapter 4 within bracket 28 তাত স্পষ্ট কৈছে যে টিচাৰ্ছসকলে শিক্ষকসকলে নিজৰ ঘৰৰ কাষতে বা নিজৰ সেই বিদ্যালয় ছাত্ৰ ছাত্ৰীক শিক্ষাদান তেওঁলোকে কৰিব নোৱাৰে কোচিং ইনষ্টিটিউটত। ইয়াত স্পষ্ট যিটো মেনশ্যন কৰি দিলে যে নন টিচিং কোনোবা মানে শিক্ষকেহে শিক্ষাদান কৰিব পাৰিব, অৰ্থাৎ বৰ্তমান কৰ্মৰত কোনোবা শিক্ষকে কৰিব নোৱাৰিব। এই বিলখনত সুন্দৰ এটা ব্যৱস্থা। আজি দুখ লাগে, আজি অভিভাৱকসকলে কেইদিনমান আগত আমাক পত্ৰ দিছিল, মই আৰু 1 মিনিটত সামৰি দিব বিচাৰিম। আজি দিব্যাংগসকলক গুৰুত্ব দিয়া এই বিলখনৰ যোগেদি ইয়াত কাউন্সিলিং সাইকোলজিষ্টক ইয়াত অন্তৰ্ভুক্তকৰণ কৰা, ব্যৱস্থা গ্ৰহণ কৰা। পেনাল্টিৰ ক্ষেত্ৰত কেইজন বিধায়কে কৈছে, জ্যেষ্ঠ আৰু কনিষ্ঠ বিধায়কে, যে এইটো পাৰিলে অকণমান পৰিমাণটো বঢ়াই দিব লাগে। আমিও ক'ব বিচাৰিম যে এইটো ন্যূনতম 5 লাখৰ পৰা এইটো 10 লাখ পাৰিলে পেনাল্টি হ'ব লাগে কোনোবাই যদি ভাইলেশ্যন কৰে, কাৰণ বহু মই একেবাৰে আৰু 30 ছেকেণ্ডত সামৰি দিব বিচাৰিম। আজি ধন্যবাদ জনাম মাননীয় মন্ত্ৰী সন্মানীয় ৰণোজ পেগু ডাঙৰীয়াক আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ধন্যবাদ জনাম। প্ৰথমবাৰৰ বাবে অসম নাগালেণ্ডৰ সীমামূৰীয়া মোহিনী সমষ্টি চাহ জনগোষ্ঠী অধিকৃষ্ট অঞ্চলে হওক, গ্ৰাম্য অঞ্চলে ভৰপূৰ পাহাৰীয়া অঞ্চলৰ এই সমষ্টিক কোনোদিনে পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ সময়ত কেতিয়াও গুৰুত্ব নিদিলে। বৰ্তমান NDA চৰকাৰৰ সময়ত আমি আজি মহিলা বিশ্ববিদ্যালয় পালো, ল কলেজ পালো, আধ্যাত্মিক বিশ্ববিদ্যালয় পালো। এই তৃতীয়খনো আশা কৰি আছো তিয়ক চিকিৎসা কলেজত হ'ব বুলি। আজি ইউনিভাৰ্চিটি আৰোহণ নামৰ আঁচনি যি গ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইটো শলাগ লৈছো। শিক্ষা সেইটো যি গ্ৰহণ কৰিলে মাননীয় মন্ত্ৰী মহোদয়ে আমি শলাগ লৈছো। চাহ বাগানৰ যি আজি মডেল স্কুল, এইটো স্বাধীনতা কোনোদিনে আমি ভবা নাছিলোঁ। আজি মডেল স্কুল আমাৰ চাহ জনগোষ্ঠী অধিকৃষ্ট অঞ্চলত আজি নিৰ্মাণ হ'ব। বৰ্তমান NDA চৰকাৰে আজি নিৰ্মাণ কৰিলে ডিজিটেল ক্লাছৰুম। মই আজি 20 বছৰ হ'ল বিদায় কৰি থকা। আজি গ্ৰাম্য অঞ্চল গাঁও বাগানৰ ভিতৰত আমি ডিজিটেল ক্লাছৰুম পাম বুলি কেতিয়াও ভবা নাছিলোঁ। আমি NDA চৰকাৰৰ দিনত ডিজিটেল ক্লাছৰুম পালোঁ। গুণোৎসৱে এটা আমূল পৰিৱৰ্তন আনিলে। ইয়াৰ লগত যদি আমি চাওঁ আজি যদি আমি চাওঁ যিসকল শিক্ষক আজি আন্দোলন কৰিছিলে, শিক্ষকসকলে আপোন বহন আঁচনি দি পেলাই তেওঁলোককো সন্মান জনালে। মই একদম 10 ছেকেণ্ড আজি জিৰ' টলাৰেঞ্চ যিটো ইঞ্চুৰেঞ্চ স্কিম পুনৰবাৰ এইবিলাক সমৰ্থন জনাই আমাৰ বক্তব্য সামৰিছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, শিক্ষামন্ত্ৰী ডাঙৰীয়াই যিখন বিল উত্থাপন কৰিছে তাৰ কেন্দ্ৰ কৰি আমি চৰ অঞ্চলৰ শিক্ষাৰ যিটো দুৰৱস্থা এই সম্পৰ্কে মই অলপ ক'ব খুজিছোঁ। 2003 চনত তৰুণ গগৈ চৰকাৰে চৰ অঞ্চলৰ শিক্ষাৰ ওপৰত এটা সাৰ্ভে কৰাইছিল। তাত কি পাইছিলে? চৰ অঞ্চলৰ শিক্ষাৰ হাৰ মাত্ৰ 19%, যেতিয়া অসমৰ শিক্ষাৰ হাৰ আছিল 56%, আৰু চৰৰ শিক্ষাৰ হাৰ আছিল 19%। তাতকৈ আৰু এটা গুৰুত্বপূৰ্ণ কথা, তাত মহিলাৰ শিক্ষাৰ হাৰ আছিল মাত্ৰ 3%। তেনেকুৱা অৱস্থাৰ পৰা সৰ্বশিক্ষাৰ জৰিয়তে বা বিভিন্ন অনুষ্ঠানৰ জৰিয়তে শিক্ষাৰ হাৰ যদিও বঢ়োৱা হৈছে, কিন্তু এতিয়ালৈকেও আমাৰ চৰ অঞ্চলৰ শিক্ষাৰ হাৰ বহুত কম। আমাৰ এখন স্কুলত 200-300
পর্যন্ত স্টুডেন্ট, টিচার মাত্র এজন বা দুজন। শিক্ষকৰ অভাৱ, কাৰণ চৰাঞ্চলত ভেঞ্চাৰ স্কুলবিলাকেই ইমান দিন তেওঁলোকে শিক্ষাদান কৰি আছিলে, কিন্তু ভেঞ্চাৰ স্কুলো লাহে লাহে চৰকাৰে বন্ধ কৰাৰ পথত, যাৰ ফলত ভেঞ্চাৰ স্কুলবিলাকত মিড ডে মিলৰ ব্যৱস্থাও বন্ধ কৰি দিয়া হৈছে। গতিকে বহুত ভেঞ্চাৰ স্কুল এতিয়া চলা নাই। গতিকে এই ষ্টুডেণ্টবিলাক তাত কোচিং, চৰাঞ্চলত কোচিঙৰ কোনো ৰাজ্যৰ তেনেকুৱা অৱস্থাই নাই যে তেওঁলোকে কোচিং ক্লাছ কৰাই ল'ৰা ছোৱালী শিক্ষাদান কৰিব। গতিকে তেনেকুৱা এটা অৱস্থাত আজি বিশেষকৈ মোৰ সমষ্টি 80% এৰিয়া চৰাঞ্চলত, তাতে বহুত পঞ্চায়তত ME স্কুল পৰ্যন্ত নাই, হাই স্কুলটো নাই। গোটা চৰাঞ্চল মিলি এখন জুনিয়ৰ কলেজ আছে, সেইটো ভেঞ্চাৰ। গতিকে আপোনাৰ জৰিয়তে মন্ত্ৰী মহোদয়ক মই অনুৰোধ জনাম যে শিক্ষাৰ ক্ষেত্ৰত যদিও টেট টিচাৰ চৰাঞ্চলত এপইণ্টমেণ্ট দিছিলে, কিন্তু দেখা গ'ল যে ক্ৰমান্বয়ে সেই শিক্ষকসকলক ট্ৰান্সফাৰ কৰি নিজৰ নিজৰ জিলাত লৈ গ'ল উইথ পোষ্ট। গতিকে চৰাঞ্চলৰ যিটো শিক্ষাৰ দুৰৱস্থাই ৰৈ আছে। আজি গাৰ্ডেন অঞ্চলত হাইস্কুল স্থাপন কৰি শিক্ষাৰ হাৰ যথেষ্ট বঢ়াইছে, আমি ভাল পাইছোঁ। তেনেকুৱা চৰাঞ্চলৰ ক্ষেত্ৰত গুৰুত্ব দি পেলাই চৰাঞ্চলৰ যদি নতুনকৈ শিক্ষা প্ৰতিষ্ঠান গঢ়িব নোৱাৰে, কমচে কম যিকেইটা ভেঞ্চাৰ স্কুল আছে, এই ভেঞ্চাৰ স্কুলখিনিও যদি এইবাৰ 2006 চনৰ আগৰ তেওঁলোকৰ লেণ্ড ডকুমেণ্টছ আছে, অন্যান্য ডকুমেণ্টছ আছে, সেই স্কুলবিলাক বহুত পুৰণা, কিন্তু এটা মাত্ৰ ডাইচ কোডৰ ৰেফাৰেঞ্চত তেওঁলোকৰ স্কুলবিলাক বাদ পৰিছিল। গতিকে ডাইচ কোডটো অন্য চনৰ আছে, 2007-08 নাই, কিন্তু 8-9 আছে, 9-10 আছে, 10-11 আছে। গতিকে সেই স্কুলবিলাক যাতে কনচিডাৰ কৰি আৰু এটা মাত্ৰ জুনিয়ৰ কলেজ, আমাৰ জুনিয়ৰ্ছৰ জুনিয়ৰ কলেজ, এই কলেজ আৰু স্কুলবিলাক চৰকাৰীকৰণ কৰিব বুলি আপোনাৰ জড়িত মন্ত্ৰী মহোদয়ক অনুৰোধ জনাই মোৰ বক্তব্য সামৰিছোঁ। থেংক ইউ। কৃষ্ণ কমল তাঁতী 3 মিনিটত শেষ কৰিব। আসাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025, মই ভাবোঁ অতিকে প্ৰয়োজনীয় আছিল এই বিলখন। কাৰণ আমি দেখিবলৈ পাইছোঁ আজিকালি এনেকুৱা কিছুমান কোচিং ইনষ্টিটিউট গা কৰি উঠিছে য'ত আচলতে তেওঁ ষ্টুডেণ্টসকলক বা গাৰ্জেনসকলক ভাল মাৰ্কছ দিম বুলি, ভাল ৰেংক দিয়াই দিম বুলি তেওঁলোকে এডমিশ্যন কৰাবলৈ কাৰণে ব্যৱস্থা কৰিছে। আৰু সেইকাৰণে এই প্ৰলোভন দি যি এডমিশ্যনৰ ব্যৱস্থা কৰিছে তাক ৰুদ্ধ কৰিবৰ কাৰণে এইখন বিলৰ অতিকে প্ৰয়োজন আছিল। সেইকাৰণে মই ভাবোঁ অতি প্ৰয়োজনীয়। আৰু এটা কথা আমি দেখিবলৈ পাইছোঁ, আচলতে যি টিচাৰ্ছবোৰ ইয়াত আছে একাডেমিক কোৱালিফিকেশ্যন অফ দ্য টিচাৰ্ছ, যোনটো দিছে যে নন গভৰ্ণমেণ্টেল ইনষ্টিটিউশ্যনৰ টিচাৰ্ছ নহ'লে বা ৰিটায়াৰ্ড টিচাৰ্ছসকলহে ইনভলভ হ'ব পাৰিব। তাৰ পৰা এটা কথা আমি অতিকে ধৰি ল'ব পাৰিছোঁ যে আচলতে যিসকল কোনোবা বেলেগ ইনষ্টিটিউশ্যনত শিক্ষকতা কৰি আছে, কিন্তু তেওঁলোকে গৈ পেলাই এই কোচিং ইনষ্টিটিউশ্যনত তেওঁলোকে পঢ়াবলৈ চেষ্টা কৰিছে, তেওঁলোক ইয়াৰ পৰা বিৰত থাকিব। সেইটো এটা ভাল। আৰু এটা আমি দেখিব পাইছোঁ যে ইয়াত 16 ইয়াৰ্ছৰ বিল' ষ্টুডেণ্ট ইয়াত তেওঁলোকে এডমিশ্যন ল'ব নোৱাৰিব। আফটাৰ হাই ছেকেণ্ডেৰী তেওঁলোকে এডমিশ্যন ল'ব পাৰিব। এইকেইটা সঁচাকৈ অতি প্ৰয়োজনীয় আছিল। আৰু এটা কথা আমি দেখিছোঁ যে কোচিং ক্লাছেছ শুড নট বি কণ্ডাক্টেড ডিউৰিং, মানে তেওঁলোকে যদি ষ্টুডেণ্টসকল কোনোবা এটা ইনষ্টিটিউশ্যনত এডমিশ্যন লৈ ৰাখিছে বা স্কুলত, তেওঁলোকৰ সেই ক্লাছেছ আৱাৰ্ছত তেওঁলোকে কিন্তু এই কোচিং ইনষ্টিটিউটখন চলাব নোৱাৰিব বা তাত তেওঁলোকৰ ক্লাছ দিব নোৱাৰিব। এইকেইটা অতিকে প্ৰয়োজনীয় আছিল। ইয়াৰ লগে লগে মই এটা কথা উল্লেখ কৰিব বিচাৰিছোঁ, এটা কিয়ত মই ইয়াতে কৰি দিব বিচাৰিছোঁ। এডুকেশ্যন মেক্স আ পিপল ইজি টু লিড বাট ডিফিকাল্ট টু ড্ৰাইভ, ইজি টু গভাৰ্ণ বাট ইম্পচিবল টু এনশ্লেভ। এইটোৱে চাগে কাৰণ যাৰ কাৰণে হয়তো বাগিচাত হাইস্কুল নিৰ্মাণ কৰা নাছিল,
কোনো ভবাও নাছিল কিন্তু আজি অন্তত বিজেপি চৰকাৰ অহাৰ পিছত যে এই মানুহখিনি যে স্লেভ কৰি ৰাখিব নালাগে তেওঁলোকক এনস্লেভ বনাব নালাগে তাৰ কথা চিন্তা কৰি বিজেপি চৰকাৰে আজি হাইস্কুল নিৰ্মাণ কৰিছে বাগিচাই তাৰ বাবে ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আমাৰ শিক্ষামন্ত্ৰীৰ লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আৰু এটা কথা মই অকমান ইয়াতে উল্লেখ কৰি দিব বিচাৰিছো যে ক্লাছ 9ম মান শ্ৰেণীত আচলতে কিবা কমাৰ্চৰ বিষয় এটা আছে কিন্তু আমি দেখিবলৈ পাইছো বিদ্যালয় সময়ত বাণিজ্যৰ শিক্ষক তেনেকুৱা নাই তাৰ কাৰণে হয়তো বহু ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে এডমিশ্যন লৈ পেলাইও তেওঁলোকে হয়তো মানে শিক্ষকে তেওঁলোকক পঢ়াব পৰা নাই সেইকাৰণে অকমান এই কথাটো লক্ষ্য কৰিব লাগে আৰু ইয়াৰ লগে লগে এলপি স্কুলৰ বিষয় এটাও মই ইয়াতে অনুকাই দিব বিচাৰিছো বাগিচাত আজি আদৰ্শ উচ্চ মাধ্যমিক বিদ্যালয় হ'ল কিন্তু বাগিচাৰ যি প্ৰাথমিক বিদ্যালয়সমূহ আছে আন্তঃগাঁথনি একেবাৰে বেয়া এই তাৰ কাৰণেও অলপ দৃষ্টি নিক্ষেপ কৰিবৰ কাৰণে মই মাননীয় শিক্ষামন্ত্ৰীক অনুকিয়াই দিব বিচাৰিছো আৰু এটা কথা যে মোৰ এখন বিদ্যালয় চাহ বাগিচাৰ সোণাজুলি আদৰ্শ বিদ্যালয় উচ্চ মাধ্যমিক বিদ্যালয় তাত প্ৰায় 450 ষ্টুডেণ্টে তাত এনৰোলমেণ্ট লৈছে তেওঁলোকে এডমিশ্যন লৈছে কিন্তু মাত্ৰ 5জন শিক্ষক আছে অকণমান শিক্ষামন্ত্ৰী ডাঙৰীয়াই অকণমান এইটো চাই দিবলৈ কাৰণে মই অনুৰোধ জনাইছো ধন্যবাদ জাকিৰ হুছেইন সিকদাৰ 3 মিনিট মানত শেষ কৰিব উত্তৰটো ল'বলৈ ভাল হ'ব এতিয়া আমাৰ আৰু এজন সঠিক হ'ব কৈছে উত্তৰটো নালাগে যদি আমি কৈ থাকিব দিব পাৰিম উপাধ্যক্ষ ডাঙৰীয়া যি দ্য আছাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025 ওপৰত ক'বলৈ সুযোগ দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ যিহেতু সময় একেবাৰে কম মই বহু বহলাই কথাখিনি ক'ব বিচৰা নাই আজি যে কোচিং চেণ্টাৰৰ ওপৰত বা প্ৰাইভেট বিদ্যালয়ৰ ওপৰত বিল আনিবলৈ চৰকাৰে যে বাধ্য হৈছে কিয় বাধ্য হৈছে ইয়াৰ নেপথ্যত কি আজি কোচিং চেণ্টাৰ কিয় হ'ব লগা হ'ল প্ৰাইভেট বিদ্যালয় কিয় হ'ব লগা হ'ল এই কথাখিনি শিক্ষা বিভাগে অনুধাৱন কৰিছে নে নাই এই কথাবিলাকৰ ওপৰত চিন্তা চৰ্চা কৰিছে নে নাই চৰকাৰখনে এই বিষয়ে তেওঁলোকে চিন্তা চৰ্চা কৰিছে নে নাই মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়া যেতিয়া তেখেতে প্ৰাথমিক বিদ্যালয়ত অধ্যয়ন কৰিছিল যেতিয়া হাইস্কুলত তেওঁ অধ্যয়ন কৰিছিল সেই সময়ত তেখেতৰ গৃহ জিলাত কিমান প্ৰাথমিক বিদ্যালয় আছিল কিমান কোচিং চেণ্টাৰ আছিল গোটেই অসমখনত কিমান লাহে লাহে যে আমাৰ গোটেই অসমত প্ৰাইভেট বিদ্যালয়ৰ সংখ্যা বৃদ্ধি হ'ল কোচিং চেণ্টাৰৰ সংখ্যা বৃদ্ধি হ'ল ইয়াৰ কাৰণ কি এই কাৰণখিনি যেতিয়ালৈকে আমি মূল কথাবিলাকৰ মাজলৈ নাযাম কেৱল ইয়াক যদি আমি কণ্ট্ৰল কৰিব বিচাৰোঁ ইয়াক যদি আমি কেৱল নাকি লগাব বিচাৰোঁ আগকে পক্ষৰ বিধায়ক এজনে কৈছে তেনেহ'লে কথা ঠিক নহ'ব কাৰণ আজি অসমখনত যিমান প্ৰাইভেট বিদ্যালয় হৈছে যিমান কোচিং চেণ্টাৰ হৈছে ইয়াৰ মূলতে হৈছে চৰকাৰীভাৱে পৰিচালনা হোৱা চৰকাৰৰ শিক্ষা বিভাগৰ আওতাত থকা বিদ্যালয়সমূহৰ শিক্ষাৰ গুণগত মান দিনে দিনে কমি আহিছে উপাধ্যক্ষ ডাঙৰীয়া যেতিয়া HSLC পৰীক্ষাৰ ৰিজাল্ট দিয়ে যেতিয়া উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ৰিজাল্ট দিয়ে যেতিয়া UPSC ৰিজাল্ট দিয়ে যেতিয়া APSC ৰিজাল্ট দিয়ে তেতিয়া আমি দেখিম চৰকাৰী বিদ্যালয়ৰ তুলনাত ব্যক্তিগত বিদ্যালয়ৰ দপদপনি বেছি ব্যক্তিগত বিদ্যালয়ে বেছি সংখ্যক আসন লাভ কৰিছে চৰকাৰী বিদ্যালয় লাভ নকৰা বুলি ক'লেও ভুল কৰা নহয় গতিকে এনেকুৱা এটা সময়ত চৰকাৰে কেৱল ব্যক্তিগত বিদ্যালয়ত নাকি লগোৱাৰ পৰিৱৰ্তে চৰকাৰী বিদ্যালয়ত শিক্ষাৰ মান কেনেকৈ ভাল কৰিব পাৰি তাৰ বিষয়ে চিন্তা কৰিছে নে নাই শিক্ষাৰ অধিকাৰ আইন 2009 আহিল সকলোকে শিক্ষা দিব লাগিব শিক্ষা দিয়াৰ নামত আজিও এইখন অসমত ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষকৰ সংখ্যা কম আজি এইখন অসমত চৰকাৰী বিদ্যালয়ৰ আন্তঃগাঁথনিৰ অৱস্থা বেয়া আজি এইখন বিদ্যালয়ত একেখন ক্লাছৰুমত 3টাকৈ ক্লাছৰ চিৰণিৰ পাঠদান দিব লগা হয় আজি এইখন উপাধ্যক্ষ ডাঙৰীয়া যেতিয়া এইখন সদনত আহিছো 2016 চনৰ পিছৰ পৰা প্ৰতিটো মুহূৰ্তত আমি চিৰি থাকিব লগা হৈছে প্ৰত্যেকজন বিধায়কে ক'ব লগা হৈছে মোৰ সমষ্টিৰ অমুক বিদ্যালয়ত ছাত্ৰ অনুপাতে শিক্ষক নাই গতিকে এইবিলাক বিদ্যালয়ত প্ৰাইভেট বিদ্যালয়ত নাকি লগোৱাৰ পৰিৱৰ্তে আমাৰ চৰকাৰী বিদ্যালয়ৰ শিক্ষা ব্যৱস্থা কেনেকৈ ভাল কৰিব পাৰি তাৰ কাৰণে চৰকাৰীভাৱে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আজি বহুতে কিয় এজন গাৰ্জেনে আজি এইখন মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা মন্ত্ৰীসকল বিধায়কসকল চিফ ছেক্ৰেটাৰীৰ পৰা চৰকাৰী বিষয়াসকলৰ সন্তানসকলে বেছিভাগে কিন্তু ব্যক্তিগত বিদ্যালয়লৈ যায় অসমত বহু মানুহে তেওঁলোকৰ সন্তানসকলক চৰকাৰী বিদ্যালয়ত পঠিয়াব নোখোজে
মনৰ আনন্দত নহয়, মনৰ দুখত। কাৰণ মানুহে ভাবে যে চৰকাৰী বিদ্যালয়ত দিলে সন্তানজনে ভাল ৰিজাল্ট কৰিব নোৱাৰিব। গতিকে মই ভাবো যে এনেকুৱা বিল এখন আনিছে ঠিকেই, বিল এখন আনিছে ঠিকেই। মইতো ব্যক্তিগতভাৱে ভাবো এখনো ব্যক্তিগত বিদ্যালয় নাথাকক, এখনো কোচিং চেণ্টাৰ নাথাকক। চৰকাৰী বিদ্যালয়ৰ জৰিয়তে অসমৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষা গ্ৰহণ কৰি মানৱ সম্পদ গঢ় লৈ অসমৰ মাতৃক আৰু তেওঁলোকে সমগ্ৰ বিশ্বৰ বুকুত উজ্বলাই তোলক, তাৰ কাৰণে মই আবেদন কৰো আৰু তেনেকৈ ভাবো। গতিকে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাম। ইয়াতে আমাৰ মণ্ডল ডাঙৰীয়াই এটা অনুৰোধ কৰিছে যে গোৱালপাৰা জিলাৰ চৰ অঞ্চলৰ সোণাৰী মহাবিদ্যালয়, পশ্চিম গোৱালপাৰা মহাবিদ্যালয় এইটো বেঞ্চাৰ হিচাপে আছে, চৰকাৰীকৰণ কৰিব লাগে। মোৰ কয়াকুশিশ্বৰ মাধ্যমিক বিদ্যালয়ত বাণিজ্য শাখা আছে, এতিয়ালৈকেও চৰকাৰীকৰণ কৰা হোৱা নাই। এই বিষয়ে মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৰিব লাগে। বেঞ্চাৰ স্কুলসমূহ চৰকাৰীকৰণ কৰিব লাগে। বহু বেঞ্চাৰ স্কুলৰ শিক্ষকৰ পদ চৰকাৰীকৰণ কৰিলে 2-3টাকৈ কৰিলে পদ, বাকীসকল একেলগে চৰকাৰ একেলগে সেৱা আগবঢ়াইছে, একেলগে কষ্ট কৰিছে, কিন্তু তেওঁলোকৰ কৰা নাই। হিন্দী পোষ্টেই হওক, এৰাবিক পোষ্টেই হওক, 3rd গ্ৰেড 4th গ্ৰেড তেওঁলোকৰ কৰা নাই। গতিকে আহি থকা সময়ত শিক্ষাৰ কথা যেতিয়া আহে, উপাধ্যক্ষ ডাঙৰীয়াই শিক্ষাৰ কথা যেতিয়া পাতে, তেতিয়া চৰকাৰ শাসক পক্ষ বিৰোধী বুলি কোনো কথা নাই। কাৰণ বিদ্যালয়ত আমাৰ ছাত্ৰ ছাত্ৰীসকলক নৱ প্ৰজন্মক আহি থকা সময়খিনি তেওঁলোকে কি ধৰণে আগুৱাই যাব, তেওঁলোকে কেনেকৈ আগুৱাই যাব, সেই ধৰণটোক, সেই ৰাস্তাটোত আমি গতি লগাই দিব লাগিব। তাৰ ক্ষেত্ৰত কোনো ধৰণৰ জটিলতা থাকিব নালাগে, কোনো ধৰণৰ কৃপণালী থাকিব নালাগে। আহি থকা সময়ত শিক্ষাৰ ব্যৱস্থা ভাল হওক, শিক্ষাৰ জৰিয়তে অসমখন উজ্বলাই তোলক, তাৰ আহ্বান জনাইছো। ধন্যবাদ। থেংক ইউ। কিন্তু এটা ইণ্টাৰেষ্টিং অবজাৰ্ভেশ্যন, মেডিকেল কলেজ আৰু ইঞ্জিনিয়াৰিং ইনষ্টিটিউটত কোনো ছাত্ৰ ছাত্ৰী প্ৰাইভেটত যাব নোখোজে, চব গভৰ্ণমেণ্টতে আহে। মনোৰঞ্জন দলদাৰ। Honorable Deputy Speaker, sir, যিখন বিল ইয়াতে উত্থাপন কৰা হৈছে, দ্য আছাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025, এইখনক মই এটা শুভ উদ্যোগ বুলি আদৰণি জনাইছোঁ। এইকাৰণে শুভ উদ্যোগ বুলি কৈছোঁ যে এতিয়া কাঠফুলাৰ দৰে যিধৰণে কোচিং চেণ্টাৰবিলাক আহিছে, ইয়াক নিয়ন্ত্ৰণ নকৰিলে আমাৰ গোটেই ৰাজহুৱা শিক্ষা ব্যৱস্থাটোৱে ধ্বংস হৈ যাব। কাৰণ এইটো সমস্যাৰ সৃষ্টি কৰিছে। এনেকৈ কঠোৰ কৰিব লাগে যাতে এইবিলাক খুলিব নোৱাৰে, চলাব নোৱাৰে, আৰু আমাৰ ৰাজহুৱা শিক্ষা ব্যৱস্থাটো, প্ৰতিষ্ঠানবিলাক যাতে উন্নত কৰাৰ যদি ব্যৱস্থা কৰে, তেতিয়াহ'লে আমি নিশ্চিতভাৱে লোকচানত নাযাম, লাভত যাম। এইটো নিয়ন্ত্ৰণ কৰা দৰকাৰ। ইয়াত মোৰ এটা বিশেষ কথা ক'ব লগা আছে ফেকাল্টি সম্পৰ্কত, যিটো কৈছে যে হেভিং এটলিষ্ট গ্ৰেজুৱেশ্যন, এইটো গ্ৰেজুৱেশ্যনৰ শব্দটো থাকক, মোৰ আপত্তি নাই, কিন্তু ইন স্পেচিয়েলাইজ ছাবজেক্ট, স্পেচিয়েলাইজ হ'ব লাগিব। তেনেকুৱা এতিয়া যেতিয়া আমাৰ উচ্চ শিক্ষাৰ কাৰণে মেডিকেল বা ইঞ্জিনিয়াৰিঙৰ কাৰণে কোচিং কৰিব, তাত গ্ৰেজুৱেট আহিব পাৰে। ই মাষ্ট বি ইঞ্জিনিয়াৰিং ডিগ্ৰীধাৰী হয় যদি, বা এই মেডিকেল ডিগ্ৰীধাৰী যদি হয়, তেনেকুৱা যদি স্পেচিয়েলাইজেশ্যন থাকে, তেনেকুৱা গ্ৰেজুৱেট টিচাৰ হ'লে ভাল। আৰু সেইটো অলপ লক্ষ্য ৰাখিব, নহ'লে আকৌ এসোপা গ্ৰেজুৱেট টিচাৰৰ নামত জাবৰ সোমাই দি পেলাই গোটেই চেণ্টাৰটোকে নষ্ট কৰিব। এইখিনি মই কৈছোঁ, মই পুনৰ কৈছোঁ এটা শুভ উদ্যোগ। এডুকেশ্যনৰ সম্পৰ্কত মোৰ দুটামান কথা কালি যিহেতু আলোচনা কৰিব নাপালোঁ, ক'ব লগা আছে। মই প্ৰথমতে শিক্ষামন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে গুৱাহাটী উচ্চ ন্যায়ালয়ে টিউটৰ আৰু ফিক্স পে কৰ্মৰত এই কৰ্মচাৰী আন কৰ্মচাৰীৰ দৰে নিয়মীয়া পে স্কেলত দৰমহা দিয়াৰ বাবে ৰায় প্ৰদান কৰিছিল অক্টোবৰৰ মাহতে। 6 মাহৰ ভিতৰতে ইয়াক কাৰ্যকৰী কৰাৰ কথা, কিন্তু এতিয়ালৈকে এই ধৰণৰ উদ্যোগটো কিয় হোৱা নাই। আৰু টিউটৰৰ যিটো সমস্যা, তাতে এটা সময়ত চৰ্ত জাপি দিলে তেওঁলোকে যদি কোৱালিফাইড হয়, তেতিয়াহ'লে তেওঁলোকক এবজৰ্ব কৰিব, টিচাৰ হিচাপে আনিব। কিন্তু বহুত কোৱালিফাইড টিউটৰ যিলোকে তেওঁলোকে DLED ডিগ্ৰী টিগ্ৰী ল'লে, তেওঁলোকে বা ৰিকুৱাৰ্ড যিটো ডিগ্ৰী তেওঁলোকে লাভ কৰাৰ পিছতো তেওঁলোকক এতিয়ালৈকে শিক্ষক হিচাপে অনা হোৱা নাই। কিন্তু গুৱাহাটী উচ্চ ন্যায়ালয়ে যিটো ৰায় দিছে, এই ৰায়টো সম্পৰ্কত যাতে শিক্ষা বিভাগে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰে আৰু এই টিউটৰ ব্যৱস্থাটো শেষ কৰক। আৰু দুটা কথা মোৰ ক'ব লগা আছে, মই কৈ লওঁ, 1 মিনিট নিশ্চয় দিব। এই হায়াৰ ছেকেণ্ডেৰী যিটো আপগ্ৰেডেশ্যন কৰিলে, যে আপগ্ৰেডেশ্যন কৰাতে 6টা বিষয় শিকাব লাগিব, 4জন অন্ততঃ মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ থাকিব লাগিব। কিন্তু সমস্যাটো আমি যিটো ফিল্ডত দেখা পালোঁ, কিছু হায়াৰ ছেকেণ্ডেৰী আপগ্ৰেডেশ্যন হ'ল, মোৰ সমষ্টিটো হৈছে আপগ্ৰেডেশ্যন, তাতে 4জন মাষ্টাৰ ডিগ্ৰী হোল্ডাৰ আছে, কিন্তু এটা ছাবজেক্টৰে 3জন আছে অসমীয়াৰ। এটা 6টা ছাবজেক্ট শিকাব লাগিব। হাউ ইট ইজ পচিবল? এই শিক্ষক দিয়া হায়াৰ ছেকেণ্ডেৰী যিবিলাক আপগ্ৰেডেড কৰিছে, তাত এতিয়া হায়াৰ ছেকেণ্ডেৰী টেট পাতে নাপাতে, কি ব্যৱস্থা কৰি লৈ পাতিছেও, কি ব্যৱস্থা কৰি যাতে 6টা ছাবজেক্ট শিকাব পৰা 6জন শিক্ষক
সেই ছাবজেক্টৰে থাকে যাতে 4জন মানে 3জন তাৰে অসমীয়াৰ শিক্ষক থাকিব এনেকৈতো নহ'ব এই হাই ছেকেণ্ডেৰীবিলাক এটা ভেকভাওনাত পৰিণত হৈছে শিক্ষক নিয়োগৰ ব্যৱস্থাটো কৰক এটা মাত্ৰ বিষয় মই মুখ্য শিক্ষামন্ত্ৰীৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ 23 চনৰ ডিচেম্বৰ মাহত LP UPৰ বাবে 5500টা পদত বিজ্ঞাপন প্ৰকাশ কৰিছিল প্ৰকাশ নহ'ল মেৰিট লিষ্ট প্ৰকাশ নহ'ল কিন্তু এতিয়ালৈকে হোৱা নাই তাৰ পিছত আকৌ হেৰি কৰিছে 5 চনত DNFৰ পৰা আকৌ 4500 পোষ্টত তেওঁলোকে বিজ্ঞাপন কৰিছে এতিয়া যদি মেৰিট লিষ্ট প্ৰকাশ নহয় আৰু তেওঁলোকক যদি এপইণ্টমেণ্ট দিয়া নাযায় সেই যিসকলে চিলেকশ্যন পাব বা মেৰিট লিষ্টত আহিব তেওঁলোকে ইয়াতো এপ্লাই কৰি দিব এপ্লাই কৰি দিয়াৰ লগে লগে এটা একটা পোষ্টতে এটা পোষ্ট দুটা পোষ্টত একজন মানুহে চিলেকশ্যন পাব আৰু এই যিটো এতিয়ালৈকে কিয় কৰিব পৰা নাই এইটো কৰক আৰু 17 চনৰ যিখন আমাৰ বাধা দিছে প্ৰভিন্সিয়েলাইজেশ্যন বাধা দিছে এইখন এমেণ্ডমেণ্ট কৰাৰ কাৰণে এটা শুভ উদ্যোগ শিক্ষামন্ত্ৰীয়ে গোবিন্দ বসুমতাৰী মাননীয় উপাধ্যক্ষ মহোদয় আজি অসমৰ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই দ্য আছাম প্ৰাইভেট কোচিং কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল এই বিলৰ প্ৰতি সমৰ্থন জনাই মই কেইখনমান ক'ব বিচাৰিছোঁ বিশেষকৈ আমাৰ প্ৰাইভেট কোচিংসমূহৰ ভিতৰত কিছুমান সমস্যা নিশ্চয় দেখা দিছে আৰু সেইকাৰণে এই অনুষ্ঠানসমূহ নিয়ন্ত্ৰণ কৰাৰ প্ৰয়োজন অনুভৱ কৰি মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই বিল আনিছে বিশেষকৈ দেখা গৈছে অসমৰ হোমগ্ৰাউণ্ড কোচিং চেণ্টাৰ লগতে অসমৰ বাহিৰৰ পৰা ইয়াত শাখা হিচাপে স্থাপন কৰা তেনেকুৱা কোচিং চেণ্টাৰ যেনেকৈ আকাশ ইনষ্টিটিউট চাণক্য কোচিং চেণ্টাৰ ইত্যাদি তেনেকুৱা বিভিন্ন বাহিৰৰ পৰা আহিছে আৰু অসমৰতো কেইবাটাও তেনেকুৱা ইনষ্টিটিউশ্যন আছে কিন্তু সেই ইনষ্টিটিউশ্যনসমূহে কেনেকৈ পৰিচালনা কৰিছে তাত নিশ্চয় কিছুমান অসুবিধা দেখা দিছে আৰু সেইকাৰণে আমি চৰকাৰীভাৱে ইয়াত নিয়ন্ত্ৰণ কৰাৰ কথাখিনি অনুভৱ কৰিছে বিশেষকৈ আমাৰ বিভিন্ন কিবা কাৰণে কম্পিটিটিভ পৰীক্ষাৰ কাৰণে কোচিং চেণ্টাৰ প্ৰয়োজন আছে আৰু এই কোচিং চেণ্টাৰ আমাৰ অসম চৰকাৰে চৰকাৰীভাৱে তেনেকুৱা কোচিং চেণ্টাৰ পৰ্যাপ্ত পৰিমাণে গঠন কৰিব পৰা নাই সেইকাৰণে প্ৰাইভেট কোচিং চেণ্টাৰৰ প্ৰয়োজনটো অনুভৱ কৰোঁ এইকাৰণে প্ৰয়োজন অনুভৱ কৰোঁ যিহেতু কেৱল চৰকাৰী কোচিং চেণ্টাৰ যদি নিৰ্ভৰ কৰে তেতিয়াহ'লে মনোপলি হোৱাৰ সম্ভাৱনা আছে তাৰপিছত প্ৰাইভেট কোচিং চেণ্টাৰবিলাকৰ আমাৰ এটা বা দুটা মাত্ৰ হ'লেও মনোপলি হোৱাৰ এটা সম্ভাৱনা দেখা দিয়ে আৰু সেইকাৰণে বিভিন্ন প্ৰাইভেট কোচিং চেণ্টাৰ হোৱাটো আমি প্ৰয়োজন অনুভৱ কৰোঁ যাতে তেওঁলোকৰ মাজত এটা কম্পিটিশ্যন আহে কোনে বেটাৰ ৰিজাল্ট দিব পাৰে তাৰ কাৰণে তেওঁলোকে যাতে যত্ন লয় আৰু এইখিনি আমাৰ প্ৰয়োজন আছে কিন্তু কথা হ'ল আমাৰ কোচিং চেণ্টাৰসমূহ নিয়ন্ত্ৰণৰ প্ৰয়োজন আছে যে বহু সময় দেখা পাওঁ আমাৰ কোচিং চেণ্টাৰসমূহে নিজৰ খুচিমতে খেয়াল খুচিমতে ফিজ ইত্যাদি লয় আৰু কমাৰ্চিয়েল বেচিছত তেনেকৈ গঠন কৰা দেখা গৈছে সেইকাৰণে অন্ততঃ মাননীয় শিক্ষামন্ত্ৰী ডাঙৰীয়াই সেইখিনি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে যি আইনে আনিছে তাক মই সমৰ্থন কৰিছোঁ ইয়াৰ ক্ষেত্ৰত আমি চৰকাৰক বিশেষকৈ অনুৰোধ কৰিব বিচাৰিছোঁ আমাৰ এই ইনষ্টিটিউশ্যনসমূহৰ অন্ততঃ স্বাস্থ্যজনিত পৰিৱেশ তেনেকৈ আছে হাইজেনিক তেনেকৈ পৰিৱেশ আছে সেইখিনি চাব লাগে তাৰপিছত কোচিং চেণ্টাৰসমূহত ষ্টেণ্ডাৰ্ড কেনেকুৱা তেওঁলোকৰ কোৱালিটি কেনেকুৱা কোৱালিটিৰ আমি এক্সপেক্ট কৰাৰ নিচিনা হৈছে নাই তাত ইয়াৰ তেনেকৈ আমি আশা কৰা মতে ফল তেনেকৈ দিছে নাই যদি দিব পাৰে সেইখিনি আমি হৈ ক্ল'জ ডাউন কৰিব লাগে বা তেওঁলোকৰ ওপৰত কণ্ট্ৰল যাতে আনিব লাগে তাৰপিছত কোচিং চেণ্টাৰসমূহৰ যিখিনি টিচাৰ ষ্টুডেণ্ট আমাৰ ৰেচিঅ' থাকিব লাগে প্ৰপৰ্চন থাকিব লাগে সেইখিনি আছে নাই যদি নাই সেইখিনিও চাব লাগে আৰু গোটেই পৰিৱেশখিনি চাই অন্ততঃ নিয়ন্ত্ৰণৰ ব্যৱস্থা যিখিনি আনিছে তাক সমৰ্থন কৰিছোঁ বা আশা কৰোঁ আমাৰ চৰকাৰে গোটেই প্ৰাইভেট কোচিং ইনষ্টিটিউটসমূহ যদি আমি বিচৰা ধৰণে কোৱালিটি মেইনটেইন কৰিব পৰা নাই বা শিক্ষা তেনেকুৱা ফুল প্ৰডাকশ্যন কৰিব পৰা নাই তেওঁলোকক ক্ল'জ ডাউন কৰিব লাগে আৰু যিসকল ঠিকমতে চলিছে তেওঁলোকক আমি এনকাৰেজমেণ্ট কৰিব লাগে আৰু লগতে অনুৰোধ কৰিছোঁ আমাৰ চৰকাৰীভাৱে তেনেকুৱা কোচিং ইনষ্টিটিউট গঠন কৰি আমাৰ ছাত্ৰসকলে যি ডিমাণ্ড যি চাহিদা ইয়াক পূৰণ কৰিব লাগে এইখিনি কৈ মই মোৰ বক্তব্য সামৰিছোঁ থেংক ইউ কমলাক্ষ দেৱপুৰ কাষ্ট একদম মেইন পইণ্টটো ক'ব উপাধ্যক্ষ মহোদয় বিশেষকৈ এই যিখন বিল
কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন আসলে ইনষ্টিটিউট যিখিনি আছিলে সিহঁতৰ এটা সপোন আছিলে এনেকুৱা এখন বিল আহিব আজি এনেকুৱা এখন বিল আহিছে অতিকমতে আসলে আমাৰ ৰাজ্যখন যদি আগবাঢ়ি লৈ যাব লাগে যদি তেনেহ'লে আমাৰ শিক্ষাৰ এটা পৰিৱেশ লাগিব আমি ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত আৰু আমাৰ শিক্ষামন্ত্ৰীৰ সহযোগিতাত এনে এটা পৰিৱেশ হৈছে অতিকমতে মই এটা বস্তু ক'ব বিচাৰিছিলোঁ যোৱাকালি আমি এটা বস্তু চাইছোঁ আৰু ইউনিভাৰ্চিটিৰ ধৰ্মান্তৰীকৰণৰ ওপৰত এটা ক্লজ এটা অনা হৈছিল আৰু ঠিক আছে এইটো ভালে কথা আৰু কোনো কমিউনিটি ইফাল হ'ব নালাগে একদম যাতে আমাৰ প্ৰত্যেকৰ ধৰ্ম যাতে অক্ষুণ্ণ থাকে উপাধ্যক্ষমতে কালি এটা বস্তু চালোঁ AUDF আৰু কংগ্ৰেছ ইটোলৈ একদম জামুৰু খাই উঠিছে আৰু এই ক্লজটো থাকিব নালাগে তাৰ মানে কি ধৰ্মান্তৰীকৰণ হ'ব লাগে নেকি এনেকুৱা পৰিৱেশ হ'ব নালাগে উপাধ্যক্ষমতে আসলে কথাটো হৈছে কি আমাৰ আগতে কথাখিনি বাঢ়ে উপাধ্যক্ষমতে কথা কোৱাৰ ইমান ইচ্ছা নাছিলে আগতে মানে কথাটো এইটো বিলৰ ওপৰত বা শিক্ষাৰ ওপৰত বহুত কথা কৈছে বিলৰ লগত বিতৰ্কিত কথাতকৈ ঠিক নহয় মোৰ কথাটো ক'ব দিয়ক আৰু 1 মিনিট টাইম দিছিলে 1 মিনিট মই শেষ কৰিম আগতে কথাখিনি বাঢ়ে কথাখিনি হৈছে যে টিচাৰ নাই কথা হৈছে ক্লাছৰুম নাই মোৰ কথাটো হৈছে 2001 পৰা যদি আপোনালোকে ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে প্ৰত্যেকটা হাই স্কুলত 8 কোটি দিলেতেনে আজি এই পৰিৱেশটো নাথাকে কোন দলৰ হয় ভাই ভাল হয় প্লিজ এখেতে কোন দলৰ হয় আপুনি নটিচ দিব আমি আপোনালোকে এনেকুৱা এটা পৰিৱেশ কৰিলে যে নিযুত মইনা 2001 পৰা দি আছে আপোনালোকে এনেকুৱা এটা পৰিৱেশ কৰিলে যে স্কুটি 2003 পৰা দি আছে এনেকুৱা এটা পৰিৱেশ কৰিলে যে SRDৰ যোগেদি এই যে কণ্টেকচুৱেল হাই স্কুলৰ কণ্টেকচুৱেল টিচাৰ আপোনালোকে দি গ'লে কিন্তু সেইখিনি পাৰ্মানেণ্ট কৰা নাই সেইখিনি আমাৰ বৰ্তমান শিক্ষামন্ত্ৰী আৰু বিশেষকৈ মুখ্যমন্ত্ৰী তৎপৰতাই এইখিনি পাৰ্মানেণ্ট হ'ল এই যে এটা পৰিৱেশ সৃষ্টি হ'লে সেইবোৰো কথা আপোনালোকে নকয় আৰু আপোনালোকে কি কথা কয় যে নাই আমাৰ টিচাৰ নাই আজি আমাৰ কমিশ্যনৰ যোগেদি যিটো এটা বাতাবৰণ সৃষ্টি কৰা হ'ল উপাধ্যক্ষ মহোদয় এই কথাখিনি আমাৰ মানিব লাগিব আজি এটা পৰিৱেশ সৃষ্টি হৈছে উপাধ্যক্ষ মহোদয় মই লাষ্ট এটা পইণ্ট ক'ব বিচাৰিছিলোঁ উপাধ্যক্ষ মহোদয় টাইম দিলে বহুতখিনি কথা আছিলে উপাধ্যক্ষ মহোদয় দিব লাগিছিল টাইমখিনি কথাটো হৈছে কি যে 2011ত আমাৰ টোটেল লিটাৰেচি আছিলে 72.19 আৰু বিশেষকে আমি যদি মহিলা লিটাৰেচি ৰেটটো চাওঁ তেনেহ'লে 66% আৰু নাও ইট ইজ মই গুগলৰ পৰা চাৰ্চ কৰিলোঁ আজিৰ দিনত কি অৱস্থাটো কি আজিৰ দিনত যদি পৰিৱেশ দেখিলোঁ 85.9% আমাৰ লিটাৰেচি ৰেট এতিয়া কথাটো হৈছে কি ধুবুৰীৰ লগত যদি আপোনালোকে যদি তিনিচুকীয়াত মিলাই কেনেকৈ হ'ব বাৰু ধুবুৰীৰ লিটাৰেচি ৰেট যিটো আছে আজি মহিলাবিলাক কৈছে আমাৰ বিশেষকৈ লিটাৰেচি ৰেট আপোনাৰ কি দিগদাৰ হৈছে কথাটো কৈ থাকোঁতে আমি এইটো ক'ব বিচাৰিছোঁ লিটাৰেচি ৰেট কম আছে এই যিখিনি অঞ্চলৰ লিটাৰেচি কম এইখিনি অঞ্চল আমি কেনেকৈ আগবাঢ়ি লৈ যাব পাৰোঁ সেইটো কাৰণে আপোনালোকে পজিটিভ কথা বাৰ্তাবিলাক কওক আৰু নিগেটিভ মাইণ্ড নেভাৰ গিভ আছ পজিটিভ লাইফ আমাৰ শিক্ষামন্ত্ৰী আমাৰ গভৰ্ণমেণ্টৰ বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰী তৎপৰতা এটা পৰিৱেশ বাতাবৰণ সৃষ্টি হ'ল মই ভাবোঁ যে ভাৰতবৰ্ষৰ বুকত এডুকেশ্যন চিষ্টেম এটা ভাল এডুকেশ্যন চিষ্টেম 1 মিনিট আপোনাৰ পইণ্টটো ৰাখক আৰ্গুমেণ্ট কৰিব ল'লে কি 3 মিনিট পাব লাগে মই 3 মিনিট কেনেকৈ পাব নাপাব নহয় শিক্ষা ব্যৱস্থাটো ভাল কৰিবলৈ হ'লে শিক্ষকৰ নিযুক্তি যেতিয়ালৈ নহ'ব তেতিয়ালৈ শিক্ষা ব্যৱস্থা বাকী কাম কৰি থাকিলে শিক্ষা ব্যৱস্থাৰ মানে উন্নতি নহ'ব মই জাষ্ট স্পেচিফিক মন্দিয়া ব্লকৰ দুটামান কথা ক'ব খুজিছোঁ 2011 চনৰ চেঞ্চাছ মতে মন্দিয়া ব্লকৰ লিটাৰেচি ৰেট হ'ল মাত্ৰ 38%। আৰু এই মন্দিয়া ব্লকৰ লিটাৰেচি ৰেট ইমান কম হোৱাৰ কাৰণ আগতে বহুবাৰ মাননীয় শিক্ষামন্ত্ৰী থাকোঁতে যোৱা 5টা বছৰে কৈ আহিছোঁ ইয়াত পৰ্যাপ্ত শিক্ষকৰ অভাৱ। আজি মোৰ তাতে এই মন্দিয়া ব্লকত আপোনাৰ 39খন LP স্কুল আজিৰ দিনত ছিংগল টিচাৰ 36খন LP স্কুল য'ত PT ৰেচিঅ' অত্যাধিক হাই 50 বা ততোধিক। এই মন্দিয়া ব্লকত আপনার মানিকপুর JK হাই স্কুল 10টা ক্লাস মাত্র 4জন শিক্ষক, রামাপাড়া হাই স্কুল 10টা ক্লাস মাত্র 4জন শিক্ষক, কদমতলা হাই স্কুল এনরোলমেন্ট 1015 শিক্ষক
মাত্ৰ 12 জন। উজিৰেশ্বৰ হায়াৰ ছেকেণ্ডেৰী স্কুল 1ৰ পৰা 12লৈ ক্লাছ, তাত মাত্ৰ 7 জন শিক্ষক। ফুলৰাচল MB স্কুল আপোনাৰ 11খন ৰেভিনিউ ভিলেজৰ মাজত মাত্ৰ এখনেই MB স্কুল, তাত মাত্ৰ 3 জন টিচাৰ। আৰু এই MB স্কুল যিখন চৰত আছে 11খন ৰেভিনিউ ভিলেজ 20 কিলোমিটাৰৰ ভিতৰত অন্য কোনো ME স্কুল নাই, অথচ আমাৰ 14খন LP স্কুল তাত আছে। ফিডাৰ ME স্কুল মাত্ৰ এখন। একেধৰণে 1413 মৰিগাঁও ME স্কুল 8টা ক্লাছ মাত্ৰ 3 জন শিক্ষক। তেনেদৰে দেউলদি ME স্কুল 8টা ক্লাছ শিক্ষক মাত্ৰ 3 জন। এই ধৰণৰ অৱস্থা যদি থাকে ছাৰ, তেতিয়াহ'লে বাকী কথাবোৰ পাতি লাভ নাই, শিক্ষা ব্যৱস্থাৰ উন্নতি নহ'ব। জাষ্ট এটা লাভ নাই বুলি কৈছে দেখোন আপুনি বাকী কথা পাতি পেলাই। ছাৰ, শিক্ষা ব্যৱস্থাৰ যিটো এফিচিয়েঞ্চি, আমাৰ মন্ত্ৰী মহোদয় যথেষ্ট শিক্ষিত মানুহ, ডক্টৰ মানুহ। মই খুব আশাবাদী আছিলোঁ তেখেত মন্ত্ৰীত্ব লোৱাৰ পিছত আমাৰ শিক্ষা ব্যৱস্থাৰ যথেষ্ট উন্নতি হ'ব। ক্ৰমান্বয়ে আমি আশাহত গৈ থাকিলোঁ। মই জাষ্ট এটা উদাহৰণ মাননীয় উপাধ্যক্ষ মহোদয় দিব কৈছোঁ। এজন টিচাৰ মহিৰুদ্দিন, তেওঁ 8 এপ্ৰিলৰ পৰা 6 মে এমাহ জেলত থাকিলে ফৰ মৰেল টাৰ্পিটিউড, ফৰ সেক্সুৱেল হেৰাছমেণ্ট অফ হিজ চিলড্ৰেন। ইয়াতকৈ বেয়া কথা থাকিব পাৰে নেকি? এমাহ জেলত থকাৰ পিছত তেওঁক ছাছপেণ্ড কৰা নাই। জেলৰ পৰা উলিওৱাৰ পিছত 6 মাহলৈ তেওঁক দৰমহা দি থকা হৈছে। জেলত থকা সময়খিনিও তেওঁ দৰমহা পাইছে। মই প্ৰশ্ন যেতিয়া কৰিলোঁ, তেতিয়া 2024 চনৰ ফেব্ৰুৱাৰী, অৰ্থাৎ 9 মাহ পিছত তেওঁক ছাছপেণ্ড কৰিলে। হাউ দিছ কুড হেপেন? মই যেতিয়া প্ৰশ্ন কৰিলোঁ, মন্ত্ৰী মহোদয়ৰ নটিচত আহিছিলে ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ডিঅ'জনক এপইণ্টিং অথৰিটিক ছাছপেণ্ড কৰিব লাগিছিলে, তেওঁক ডিscharge কৰিব লাগে। যিজন টিচাৰ মৰেল টাৰ্পিটিউডত, এইটো গুৰুত্বপূৰ্ণ কথা, মৰেল টাৰ্পিটিউডত নিজৰ ছোৱালী ছাত্ৰীক লগত সেক্সুৱেল হেৰাছমেণ্ট কৰাৰ কাৰণে জেলত এমাহ থাকে, তাৰপিছত তেওঁৰ মেছেজটো কৈছে নহয়। আৰু এটা কথা, ইয়াৰ পিছত মই এইবাৰ কুৱেশ্যন কৰাৰ পিছত 2025 ছাৰ, এইটো উত্তেজনা নহয়, এইটো চেনজিটিভ ইছ্যু। চেনজিটিভ টাৰ্পিটিউড 9 মাহ। আপোনাৰ পইণ্টটো আমি লৈছোঁ, আমি বুজি পাইছোঁ, মিনিষ্টাৰে নোট কৰিছে, ইউ উইল গেট ৰিপ্লাই। প্লিজ চিট ডাউন। ছাৰ, প্ৰেচিডেণ্টৰ কাৰণে নাথিং উইল গো অন ৰেকৰ্ড। প্লিজ চিট ডাউন। নাথিং উইল গো অন ৰেকৰ্ড। প্ৰেচিডেণ্ট পাই গ'ল। এই কথাবোৰ চাব লাগে ছাৰ। ইমান বেয়া 2-4 জন বিষয়া মাননীয় উপাধ্যক্ষ মহোদয়, আজি শিক্ষাৰ ক্ষেত্ৰত অতি গুৰুত্বপূৰ্ণ বিষয়ত মোৰ মন্তব্য ৰাখিবলৈ সুযোগ দিয়াৰ কাৰণে মই আপোনাক ধন্যবাদ জনাইছোঁ। মোৰ সমষ্টি বৰচলাত এখন মডেল ডিগ্ৰী কলেজ নিৰ্মাণ কৰি থকা হৈছিলে, কিন্তু ডিলিমিটেশ্যনৰ ফলত সেই কলেজখন অন্য সমষ্টিত অন্তৰ্ভুক্ত হোৱাত আজি বৰচলাৰ এই বৃহৎ সমষ্টিত উচ্চ শিক্ষাৰ কাৰণে একমাত্ৰ নন প্ৰভিঞ্চিয়েলাইজ 2খন যি ডিগ্ৰী কলেজ আছে, মিছামাৰী ডিগ্ৰী কলেজ আৰু বৰগাঁও নাহৰবাৰী ডিগ্ৰী কলেজ, এই 2খন ডিগ্ৰী কলেজত 1000তকৈ অধিক ছাত্ৰ ছাত্ৰী অধ্যয়ন কৰি আছে। আৰু ইয়াৰ উপৰি আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ৰাইজৰ আহ্বানৰ সঁহাৰি জনাই বিহুগুৰি অঞ্চলত চন্দনা শৰ্মাৰ নামাকৰণেৰে এখন মহাবিদ্যালয় নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি দিয়া আছে। মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী মহোদয়ক বিষয়টো অতি গুৰুত্ব সহকাৰে ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। ইয়াৰ উপৰি মোৰ সমষ্টিত উপাধ্যক্ষ মহোদয় এখন গড়মৰা বুলি হাইস্কুল আছে, যি হাইস্কুল 1978ত ইষ্টাব্লিছ কৰা হৈছিলে আৰু 1993ত ৰিকগনাইজ। কিন্তু সেই সময়ৰ আমাৰ চৰকাৰৰ যিসকল বিষয়া আছিলে, তেওঁলোকৰ একমাত্ৰ গাফিলতিৰ কাৰণে 2টা মিডিয়াম একেলগে থকাৰ কাৰণে, বড়ো মিডিয়াম আৰু এছামিছ মিডিয়াম একেলগে থকাৰ কাৰণে সেই স্কুলখন প্ৰভিঞ্চিয়েলাইজ লিষ্টত থকা স্বত্তেও প্ৰভিঞ্চিয়েলাইজ নহ'ল,
আৰু এটা জেনেৰেশ্যন যিসকল শিক্ষক আছিলে এই শিক্ষকসকল সম্পূৰ্ণ শিক্ষা মানে ৰিটায়াৰ্ড হৈ গ'ল, কোনো ধৰণৰ চৰকাৰী সুবিধা নোপোৱাকৈ। মই যিহেতু এই স্কুলখন প্ৰভিন্সিয়েলাইজ হৈছিলে 1913 ইয়াৰ স্বত্তেও এই প্ৰভিন্সিয়েলাইজ পৰা মানে বঞ্চিত হোৱাৰ কাৰণে এই বিষয়টো অতি গুৰুত্ব সহকাৰে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ক আপোনাৰ জৰিয়তে বিবেচনা কৰিবলৈ মই অনুৰোধ জনাইছোঁ। ইয়াৰ উপৰিও অধ্যক্ষ মহোদয়, মই বিভিন্ন ডিভাইচত মই বিষয়বিলাক উপস্থাপন কৰি আহিছোঁ, যেনেকৈ আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি হ'ল, আমাৰ KK হেণ্ডিক ষ্টেট ইউনিভাৰ্চিটি, বড়োলেণ্ড ইউনিভাৰ্চিটিত নেপালী বিষয়ত ৰেগুলাৰ শিক্ষক হ'ব লাগে, আৰু তেনেকৈ 16খন কলেজ আছে যি কলেজত ইতিমধ্যে আমাৰ শিক্ষা বিভাগলৈ প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে শিক্ষক নিযুক্তিৰ কাৰণে নেপালী বিভাগত। এই সকলো বিষয়বিলাক যাতে আপোনাৰ জৰিয়তে আমাৰ শিক্ষামন্ত্ৰী মহোদয়ে অতি গুৰুত্ব সহকাৰে বিষয়টো ল'ব বুলি মই আশা ৰাখি, যদি আপুনি সময় দিয়ে অধ্যক্ষ মহোদয়। নাই নিদিওঁ, হ'ব আৰু প্লিজ কনক্লুড। অনাৰেবল মিনিষ্টাৰ। তো ধন্যবাদ অধ্যক্ষ মহোদয়। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, বিলখনৰ যিকেইটা নিৰ্দিষ্ট সংশোধনী প্ৰস্তাৱ আছে সেই প্ৰস্তাৱকেইটাৰ প্ৰস্তাৱকেইটাৰ ওপৰত মই বক্তব্য ৰখাৰ আগতে আজি সাধাৰণভাৱে শিক্ষাক লৈ যিকেইটা প্ৰশ্ন উত্থাপিত হৈছে এই ক্ষেত্ৰত মই কিছু কথা ক'ব বিচাৰিছোঁ। শিক্ষকৰ নাটনিৰ বিষয়টো উত্থাপিত হৈছে। আমি সকলোৱে জানো যে আমাৰ ষ্টেটৰ PTR ভাল, কিন্তু নিৰ্দিষ্ট কিছুমান স্কুলৰ PTRটো বেয়া, ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষক নাই। ইয়াৰ কাৰণে ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়া লোৱা হৈছে, আৰু ৰেচনেলাইজেশ্যনৰ দ্বাৰা আমাৰ তথ্য মতে আমি বহুখিনি সমস্যা, শিক্ষকৰ নাটনিৰ সমস্যা সমাধান কৰিবৰ কাৰণে সক্ষম হৈছোঁ। প্ৰত্যেক জিলাত জিলা আয়ুক্তৰ লগত এজন অতিৰিক্ত জিলা আয়ুক্ত ইনচাৰ্জ এডুকেশ্যন থাকে, জিলা শিক্ষা বিষয়া সকলো আছে। মই মাননীয় বিধায়কসকলক অনুৰোধ জনাম যে নিৰ্দিষ্ট কোনো বিদ্যালয়ত যি শিক্ষকৰ নাটনি আছে সেইটো জিলা আয়ুক্তক অৱগত কৰিব, আৰু প্ৰয়োজন সাপেক্ষে তাৰ স্যার মই এটা কথা আপোনাক অৱগত কৰিব খুজিছো। আপুনি স্যাৰ আপোনাক মই পাৰ্সোনালি অৱগত কৰাৰ পিছত নাই ইম্পৰ্টেন্ট কথা স্যাৰ মানে ইম্পৰ্টেন্ট পিছত ক'ব। এনে ইম্পৰ্টেন্ট আপুনি লিখি দিয়াৰ পিছতো হোৱা নাই। আপুনি স্যাৰ আপোনাক জনাইছিলো ৰিকমেণ্ড কৰা address the chair. Apni likhi diye. You cannot address the minister directly. Please sit down. Please sit down. Nothing will go on the house. Nothing will go on, sir. Chairman Ali, I will be compelled to suspend you. Chairman Ali, I will be compelled to suspend you. Please sit down. আপুনি বেছি নহয়, এইটো ৰিপ্লাই দিয়া আগত হেৰি কৰিব নোৱাৰে। ধৈৰ্য ধৰি মোৰ Are you challenging the chair? Just sit down. Sit down. This is not the rule. এনেকা নিয়ম নহয়। Please sit down. আনসাৰ দি থকা সময়ত আপুনি মাজে মাজে উঠি পেলাই কি ডিষ্টাৰ্ব এইটো? সদনটো আপোনাৰ অকল নহয়, সকলোৱে আনসাৰ দিছে। Yes, ইয়াত তেনেকুৱা নহ'ব। You cannot challenge the chair. You cannot challenge the chair. Chairman Ali ডাঙৰীয়াক suspend কৰি দিয়াৰ কাৰণে। You cannot challenge the chair. You cannot challenge the chair. You cannot change the chair. You are suspended for the day. You are suspended for the day. You are suspended for the day. স্যার কথাখিনি ঠিক আছে, আমার সম্মান আছে চেয়ারের প্রতি, পোলাইট হব লাগে, ধমকাব নালাগে। আমি ছাত্র নহয়, আমি ছাত্র নহয়। ইউ আর নট এ প্রিন্সিপাল হইছে স্যার, হোপলেস করে কব। ধমকাব হব নালাগে স্যার। হোপলেস করে কব। স্যার আপনি কথাটো পোলাইটলি কলে হৈ গল হয়। না না, আমি হোপলেস কিয় কব? স্যার হোপলেস বুলি কব। হোপলেস বুলি কিয় কব? এক্সপায়ার না হয়। এখানে বড় ব্যবস্থা হব লাগে স্যার কব। তুই কথা ওপেনি কেনেকে কব? স্যার হোপলেস বুলি কব। মিনিস্টার রিপ্লাই দি আছে আপনার ভোগ না। হোপলেস কব এইটো লব স্যার। প্লিজ বক বক। উত্তৰ দি আছে ভালকে উত্তৰটো শুনিলে। উপাধ্যক্ষ মহোদয়, উত্তৰটো শুনাত আপত্তি আছে নেকি? না উপাধ্যক্ষ প্লিজ না না এছেম্বলিৰ মান মৰ্যাদা ৰক্ষা কৰিব লাগে।
আপুনি চেয়াৰত আছে এনেধৰণে আপোনাক বহিব দিছে ৰুলিংটো মানিব লাগে এছেম্বলিৰ কিবা মৰ্যাদা ৰাখিছে নেকি? 30 বছৰ এছেম্বলিৰ কিবা মৰ্যাদা ৰাখিছে? সকলো সদস্যকে অনুৰোধ কৰিছো কিবা মান মৰ্যাদা আছে নেকি? এডুকেশ্যনৰ ওপৰত ডিসকাশন আছে এডুকেশ্যনৰ ওপৰত ডিসকাশন হৈছে আৰু আমাৰ বিহেভিয়াৰ কেনেকুৱা হ'ব লাগে এডুকেশ্যনৰ ওপৰত ডিসকাশন হৈছে আৰু আমাৰ মাননীয় উপাধ্যক্ষ মহোদয় মাননীয় উপাধ্যক্ষ মহোদয় শিক্ষকৰ নাটনি কিয় হয় মোৰ ষ্টেট পিটিআৰ আজিও LP স্কুলত 20:1 প্ৰতি 20জন ছাত্ৰ ছাত্ৰীৰ বিপৰীতে এজন শিক্ষক আছে কিন্তু তাৰ পাছতো কিছুমান বিদ্যালয়ত শিক্ষক নাই তাৰ মানে আমাৰ শিক্ষকসকলে কিছুমান অঞ্চলত পিছপৰা অঞ্চলবিলাকত ভিতৰুৱা অঞ্চলবিলাকত শিক্ষক তেওঁলোকে শিক্ষকতা কৰিবলৈ যাব নিবিচাৰে দ্বিতীয় এটা কথা হ'ল যে আমাৰ শিক্ষকৰ পদটো তাৰ কেডাৰটো জিলা ভিত্তিক গতিকে শিক্ষক এজনৰ বদলীকৰণ এখন জিলাৰ পৰা আন এখন জিলালৈ নহয় সচৰাচৰ পুলিচৰ চাকৰি ষ্টেট কেডাৰ গতিকে তেখেতৰ পোষ্টিং হদিয়াৰ পৰা ধুবুৰীত হ'ব পাৰে কিন্তু শিক্ষকৰ চাকৰি জিলা ভিত্তিক গতিকে এখন জিলাৰ পৰা আন এখন জিলালৈ বদলি কৰাত আইনগত যেহেতু বাধা আছে তাৰ কাৰণে শিক্ষক বদলীকৰণৰ 2017 চনত এখন বিল আনিব লগা হ'ল এখন আইন আহিল যিখন আইনৰ অধীনত যদি শিক্ষক বা শিক্ষয়িত্ৰী গৰাকীয়ে 10 বছৰ সম্পূৰ্ণ কৰে তেতিয়াহ'লে তেখেতে নিজৰ ঘৰৰ জিলাখনলৈ বা ওচৰৰ জিলা এখনলৈ বদলি হ'ব পাৰে মাননীয় উপাধ্যক্ষ মহোদয় এটা অনলাইন পোৰ্টেলৰ জৰিয়তে কোনো ফাইল নোহোৱাকৈ আমি প্ৰায় 35,000 শিক্ষকৰ বদলীকৰণ ইতিমধ্যে সম্পূৰ্ণ কৰিছো এতিয়া ধুবুৰী মানকাছাৰ বৰপেটা আদি জিলাত কৰ্মৰত শিক্ষক যিসকলে 10 বছৰ সম্পূৰ্ণ কৰিছে তেওঁলোকৰ যদি পোৰ্টেল খোলা যায় অনলাইন পোৰ্টেলত লিখা আছে ট্ৰান্সফাৰ এপ্ৰুভড কিন্তু সাবজেক্ট টু রিলিজ মানে রিলিজটো হ'ব সাবজেক্ট টু রিপ্লেসমেন্ট কারণ আজি গোৱালপাৰা হওক ধুবুৰী কাছাৰ ধুবুৰী মানকাছাৰ তাতে পিটিআৰটো হাই মানে ছাত্ৰ ছাত্ৰীৰ অনুপাতে শিক্ষকৰ সংখ্যা কম সেইকাৰণে মই বহুত শিক্ষকৰ বদলীকৰণত অনুমোদন জনোৱাৰ পাছতো তেওঁলোকৰ ৰিলিজ অৰ্ডাৰটো দিয়া নাই কেতিয়া তেওঁলোকৰ ৰিপ্লেসমেন্ট পাব অৰ্থাৎ নতুন শিক্ষক আহিব তেতিয়া হলেহে তেওঁলোকে ৰিলিজ অৰ্ডাৰ লৈ তাৰ পৰা যাব পাৰিব এতেকে এই গোটেইখিনি সমস্যা মই মাননীয় মুখ্যমন্ত্ৰীক জনাইছো যে মই শিক্ষকক বদলি এপ্ৰুভ কৰিছো কিন্তু মই ৰিলিজ দিব পৰা নাই কাৰণ তাত বিকল্প অন্য এজন শিক্ষকক আমি নিযুক্তি এতিয়া দিব পৰা নাই দ্বিতীয় এটা সমস্যা ক'ত আছে শিক্ষকসকল যাব নিবিচাৰে দুৰ্গম অঞ্চলবিলাকত এনেকুৱা বহুত চৰ অঞ্চল আছে য'ত কোনো শিক্ষকে তালে বদলি হৈ ৰেচনেলাইজ হৈ যাব নিবিচাৰে গতিকে সৰ্বশক্তি প্ৰয়োগ কৰে বিভিন্ন ধৰণৰ প্ৰচেষ্টা চলায় যাতে তেখেতৰ বদলীকৰণটো চৰ অঞ্চললৈ নহয় মাননীয় মুখ্যমন্ত্ৰীৰ লগত সিদিনাখন এই বিষয়ত আলোচনা কৰিছো তেখেতে কৈছে এটা উপায় আছে যে আমি শিক্ষকৰ পদ এই চৰ অঞ্চলত দুৰ্গম অঞ্চলত এনেকুৱাকে ইয়াক স্কুল কেডাৰ কৰি পেলাব লাগিব অৰ্থাৎ মই যদি আলুপাতি চৰৰ এখন বিদ্যালয়ত সেই বিদ্যালয়খনৰ কাৰণে শিক্ষকৰ পদ সৃষ্টি কৰিম যিটো সেইখন বিদ্যালয়ৰ পৰা তেওঁ বেলেগ কোনো বিদ্যালয়লৈ বদলি হৈ যাব নোৱাৰে বা এটা চৰত এটা ক্লাষ্টাৰ কৰিম তেওঁ সেই চৰটোৰ ভিতৰতে এখন স্কুলৰ পৰা আন এখন স্কুললৈ যাব পাৰিব কিন্তু তেওঁ ধুবুৰী টাউনলৈ ওলাই আহিব নোৱাৰে আৰু ওলাই আহিবলৈ হলে তেওঁ চাকৰিটো পদত্যাগ কৰি থৈ আহিব লাগিব এনেকুৱা যদি কঠোৰ ব্যৱস্থা আমি গ্ৰহণ নকৰো তেনেহলে অসমৰ ভিতৰুৱা অঞ্চলবিলাকত আমি শিক্ষক শিক্ষয়িত্ৰী দিয়া কামটো এটা দুৰূহ কাম আমাৰ হৈ পৰিব মাজতে আমি পৰিকল্পনা কৰিছিলো যে আমি অসমৰ বিদ্যালয়সমূহক দুৰ্গম অঞ্চল সুগম অঞ্চল বুলি ভাগ কৰিম আৰু প্ৰত্যেককে বাধ্যতামূলকভাৱে দুৰ্গম অঞ্চলত 5 বছৰ বা 10 বছৰ তেওঁলোকে চাকৰি কৰিবই লাগিব কিন্তু তাতো যেহেতু এই অৱকাশটো থাকিব যে তেখেতে ট্ৰান্সফাৰ হৈ ওলাই আহিব পাৰে সেই পৰিপ্ৰেক্ষিততে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক উপদেশ দিছে যে আপুনি একোটা দুৰ্গম অঞ্চলৰ ক্লাষ্টাৰ ভিত্তিক কেডাৰ সৃষ্টি কৰক আৰু সেই ক্লাষ্টাৰতে
শিক্ষকজন পোষ্টিং হ'ব আৰু তাৰ পৰা তেওঁ বদলি নহয়। দ্বিতীয় এটা পৰামৰ্শ, মই যিহেতু এই কথাখিনি চৰ্চা হৈ আছে আমাৰ মাজত, মই আপোনালোকৰো কিবা পৰামৰ্শ থাকিলে জনাব। ইয়াতে আজি শিক্ষক, শিৱসাগৰৰ শিক্ষক গৈ ধুবুৰীত চাকৰি কৰি আছে, যোৰহাটৰ শিক্ষক গৈ মানকাছাৰত চাকৰি কৰি আছে। মানকাছাৰতে কিয় শিক্ষক নোলায়? ধুবুৰীতে কিয় শিক্ষক নোলায়? এইবাৰ আমি এনেকুৱা কথাও ভাবিছো যে এই বেকৱাৰ্ড এৰিয়া চৰ অঞ্চলৰ কাৰণে ক্লাষ্টাৰ ভিত্তিক যি নতুন শিক্ষকৰ কেডাৰ আমি সৃষ্টি কৰিম, তাতে সেই অঞ্চলৰ যদি কোনো আবেদনকাৰী প্ৰাৰ্থী থাকে সেই প্ৰাৰ্থীক 5 নম্বৰ বা 10 নম্বৰ এক্সট্ৰা নম্বৰ দিয়াৰ কাৰণেও ব্যৱস্থা কৰিম, যাতে সেই অঞ্চলৰ ল'ৰাই চাকৰি পায়, এই দুৰ্গম অঞ্চলৰ ল'ৰাই যাতে চাকৰি পায় আৰু তেওঁ নিজৰ গাঁৱত নিজৰ অঞ্চলত তেওঁ যাতে শিক্ষকতা কৰে। ইয়াৰ জৰিয়তে আমি এই শিক্ষকৰ নাটনিৰ সমস্যা দূৰ কৰাৰ কাৰণে চেষ্টা কৰিছো। আন এটা সমস্যা শিক্ষা বিভাগৰ, যে আমি শিক্ষকৰ নিযুক্তি প্ৰক্ৰিয়া দীঘলীয়া, স্বাভাৱিক কথা। যিকোনো নিয়মীয়া নিযুক্তি পৰীক্ষা আজি এডভাৰটাইজমেণ্ট দি মই কালি নিযুক্তি দিব নোৱাৰো। স্বচ্ছ নিকাভাৱে তাৰ পৰীক্ষা অনুষ্ঠিত কৰিব লাগিব। পৰীক্ষা অনুষ্ঠিত কৰাৰ পাছত আমি ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব লাগিব। কোন সিংঘানিয়া ইউনিভাৰ্চিটি, ক'ত এখন তেখেতে অনা BEdৰ চাৰ্টিফিকেটখন জেনুইন হয় নে নহয়, ইউনিভাৰ্চিটি পাছ কৰা চাৰ্টিফিকেটখন জেনুইন হয় নে নহয়, এইটো পৰীক্ষা কৰিব লাগিব। সেই অনুষ্ঠানৰ লগত যোগাযোগ কৰি কৰ্ণাটক, তামিলনাডুৰ শিক্ষানুষ্ঠানৰ লগত যোগাযোগ কৰি অথেণ্টিচিটিটো আমি প্ৰুভ কৰিব লাগিব। এই প্ৰক্ৰিয়াটো দীঘলীয়া, কিন্তু যেতিয়া ভেকেঞ্চি থাকে, এনেকুৱা দীঘলীয়া নিযুক্তিৰ প্ৰক্ৰিয়া চলি থাকিলে ভেকেঞ্চিৰ বিপৰীতে আমি ঠিকাভিত্তিক নিযুক্তি কেতিয়াবা আগতে দিছিলো, কিন্তু এতিয়া ঠিকাভিত্তিক নিযুক্তি দিবলৈ এনেকুৱা ভয় হৈছে যে ঠিকাভিত্তিক নিযুক্তি আগদিনাখন দিব, পিছদিনাখনে এটা ইউনিয়ন গঠন হয় আৰু তাৰ পাছত তেওঁলোকে হাইকোৰ্টত গৈ পেলাই কেছ কৰে আৰু কেছ কৰি তেওঁলোকে নিয়মীয়াকৰণৰ দাবী কৰে আৰু নতুন নিযুক্তিৰ প্ৰক্ৰিয়াটোত ষ্টে অৰ্ডাৰ লগাই দিয়ে। আজি পলিটেকনিকৰ কথা ইয়াত উল্লেখ কৰিছে। আজি শিক্ষা বিভাগৰ কাৰণে যিটো পেইন, যে হাইকোৰ্টৰ কেছৰ কাৰণে 17 চনৰ পৰা আৰম্ভ কৰি 24 চনলৈকে এজনো শিক্ষক নিযুক্তি দিব নোৱাৰা এটা অৱস্থা হৈ গ'ল। আজি হাইকোৰ্টৰ কেছ আমাৰ সপক্ষে আহিলে এতিয়া আমি লগে লগে গোটেই নিযুক্তিবিলাক দি দিছো। গতিকে কণ্টেক্সুৱেল ঠিকাদাৰ, কণ্টেক্সুৱেল বা ঠিকাভিত্তিক চাকৰি নিযুক্তি দি নিয়মীয়া নিযুক্তিৰ প্ৰক্ৰিয়াটো বন্ধ হৈ যোৱাৰ যি আশংকা থাকে, সেই আশংকাৰ কাৰণে আমি ঠিকাভিত্তিক নিযুক্তি দি শিক্ষকৰ নাটনিৰ সমস্যাটো দূৰ কৰা যিটো অপশ্যন আছে, সেই অপশ্যনটোৰ পৰা আঁতৰি আহিছো। এতিয়া এটা বেলেগ অপশ্যনলৈ যাব বিচাৰিছো। ৰাষ্ট্ৰীয় শিক্ষানীতিত ইণ্টাৰ্ণশ্বিপৰ ওপৰত বহুত গুৰুত্ব দিছে। এতেকে আমি বিশ্ববিদ্যালয়ৰ লগত কথা পাতিছো যে আপোনালোকে আমাৰ স্কুলবিলাকত আপোনালোকৰ যিসকল মানে পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট, আনকি গ্ৰেজুৱেট ষ্টুডেণ্ট যিসকল আছে, তেওঁলোকক ইণ্টাৰ্ণশ্বিপ কেনেকৈ দিব পাৰে, তেওঁলোক তাৰ বিনিময়ত আমি কিবা এটা মাননিও দিম। গতিকে ইণ্টাৰ্ণশ্বিপৰ জৰিয়তে আমি কিছু ইণ্টাৰ্ণ পাব পাৰোঁ নেকি, যিসকলে বিদ্যালয়ত সাময়িকভাৱে শিক্ষাদান কৰিব। আন এটা অপশ্যনো আমি ভাবিছো যে এটা ফেলোশ্বিপ, এবছৰীয়া এটা ফেলোশ্বিপ হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনত যিসকল থাকে তেওঁলোকৰ কাৰণে এটা এবছৰীয়া ফেলোশ্বিপ আমি সৃষ্টি কৰিম, আছাম এডুকেশ্যন ফেলোশ্বিপ, যিটো ফেলোশ্বিপৰ অধীনত, আৰু যিহেতু এইটো ফেলোশ্বিপ পূৰ্ণাংগ টিচাৰ পোষ্ট নহয়, গতিকে তাত টেট, DLED, BEd, এই যিখিনি মেণ্ডেটৰী ৰিকুৱাৰমেণ্ট আছে, এই ৰিকুৱাৰমেণ্টখিনি তাত প্ৰযোজ্য নহ'ব। তেওঁলোক উচ্চ শিক্ষা অনুষ্ঠানৰ পৰা পাছ কৰি ওলাই আহিছে, নতুন পোষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট, তেওঁলোকে এবছৰৰ কাৰণে এটা ফেলোশ্বিপ কৰিব, কোনোবা এখন বিদ্যালয়ত শিক্ষাদান কৰিব। ইয়াৰ দ্বাৰাও আমি এই শিক্ষকৰ নাটনিৰ সমস্যাটো দূৰ কৰাৰ কথা ভাবিছো। প্ৰভিন্সিয়েলাইজেশ্যনৰ যিখন আইন 2021 চনত কাৰ্যকৰী কৰিলো, এই আইনখন 2011 চনৰ আইনৰ ধাৰাবাহিকতা ৰক্ষা কৰিয়েই আইনখন প্ৰস্তুত হৈছে। আৰু এই আইনখন বহুত চিন্তা চৰ্চা কৰাৰ পাছত সৃষ্টি হৈছে। 1/1/2006 এই তাৰিখটো কম্প্ৰমাইজ কৰিব এই কাৰণেই নোৱাৰে যে 2006 চনতে আছাম নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্ট বিলখন পাছ হৈছে।
অৰ্থাৎ 2006 চনৰ পাছত কোনেও বিদ্যালয় খুলিবই নোৱাৰে। 2006 চনৰ পাছত কোনোবাই বিদ্যালয় খুলিলে এই নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্টৰ অধীনত খুলিব লাগিব। আৰু নন গভৰ্ণমেণ্ট এডুকেশ্যনেল ইনষ্টিটিউশ্যন এক্টৰ আণ্ডাৰত খুলিছে যদি সি প্ৰভিন্সিয়েলাইজেশ্যনৰ আওতালৈ কেতিয়াও নাহে। এতিয়া 1/1/2006 এই তাৰিখটোৰ ক্ষেত্ৰত আমি আগতে যি ৰিকগনিশ্যন বা কনকাৰেঞ্চৰ কথা কৈছিলোঁ, তাত আমি এতিয়া শিথিলতা আনি আমি প্ৰস্তাৱ কৰিছোঁ যে গভৰ্ণমেণ্টে যদি NOC দিছিল, গভৰ্ণমেণ্টে যদি পাৰ্মিশ্যন দিছিল, আমি সেই পাৰ্মিশ্যন ৰিকগনিশ্যনটোকো 1/1/2006 আগৰ বুলি পেলাই আমি গণ্য কৰিম। ইউনিভাৰ্চিটিয়ে যদি এফিলিয়েশ্যন দিছিল, সেই সময়ৰ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে যদি এফিলিয়েশ্যন দিছিল, সেই এফিলিয়েশ্যনটোকো আমি চৰকাৰে গ্ৰহণ কৰিব আৰু তাৰ ভিত্তিত আমি বিদ্যালয়ৰ প্ৰাদেশিকৰণটো আৰু এধাপ আমি আগুৱাই লৈ যাম। কিন্তু বাকী যি কণ্ডিশ্যনছ আছে সেই কণ্ডিশ্যনবিলাক থাকিব। মাটিৰ সমস্যাৰ কাৰণে বহু বিদ্যালয়ৰ প্ৰাদেশিকৰণ নহ'ল। এতেকে যিবিলাক NC ভিলেজ, PGR ভিলেজ, VGR বা ফৰেষ্ট লেণ্ড ইত্যাদি য'ত ভূমিপত্তন হোৱা নাছিল কিন্তু তেওঁলোকৰ অকুপেশ্যন আছিলে, তেওঁলোকৰ পজিশ্যন আছিলে, গতিকে জিলা আয়ুক্তৰ পৰা অফিচৰ পৰা আমি যদি পজিশ্যন চাৰ্টিফিকেটটো সেই সময়ৰ পজিশ্যন চাৰ্টিফিকেট পজিশ্যন আছিল বুলি চাৰ্টিফিকেট পাওঁ, তাকো আমি বিবেচনালৈ আমি আনিবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু ইয়াৰ জৰিয়তে এই আমি প্ৰভিন্সিয়েলাইজেশ্যনক হয়তো আৰু খুব আগুৱাই লৈ যাব পাৰিম। হাইস্কুলৰ ক্ষেত্ৰত আগতে ক্লাছ 8 টু হাইস্কুল আছে, কিন্তু যেতিয়া ৰাইট টু এডুকেশ্যন এক্ট আহিলে ক্লাছ 8লৈকে এলিমেণ্টেৰী হৈ গ'ল, 9-10হে ছেকেণ্ডেৰী এডুকেশ্যন হ'ল। একখনে 9ৰ পাৰ্মিশ্যন বিচাৰিছে যে ক্লাছ 9 খোলাৰ যদি চৰকাৰে পাৰ্মিশ্যন দি থৈছে তেনেহ'লে আমি সেই হাইস্কুলখনক আউটাৰ ভিতৰলৈ আনিম। কিন্তু সেই হাইস্কুলবিলাকৰ 9ৰ পাৰ্মিশ্যন নাই, কাৰণ তেওঁলোকে হাইস্কুল খোলোতে পাৰ্মিশ্যন লৈছিলে 8ৰ। এতিয়া চৰকাৰে এইটো বিবেচনালৈ আনিছে যে আমি 8ৰ পাৰ্মিশ্যনটোকো বিবেচনা কৰি এই স্কুলসমূহকো আইনৰ আওতাৰ ভিতৰলৈ আনিব পাৰিম নে নোৱাৰিম। সকলোৱে জানে যে আইন এখন বিধানসভাত অনাৰ কাৰণে আমি ইণ্টাৰ ডিপাৰ্টমেণ্টেল কনচালটেশ্যন আমাক লাগে। আমাক পাৰ্চনেল ডিপাৰ্টমেণ্ট, ফাইনেন্স ডিপাৰ্টমেণ্ট, লেজিছলেটিভ জুডিচিয়েল ডিপাৰ্টমেণ্টৰ অপিনিয়ন লাগে। গতিকে মই এতিয়ালৈকে বিলখন আনিব পৰা নাই। তাৰোপৰি কেবিনেট ছাব কমিটি এখনো হৈছে আৰু বিভিন্ন সংগঠনসমূহৰ লগতো মই আলোচনা কৰিছোঁ। যিমান দূৰ পাৰোঁ আমি খাটাইবিলাক সমস্যা আমি সমাধান কৰিবৰ কাৰণে যিখিনি যুক্তিসংগত সেইখিনি আমি সমাধান কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। টিউটৰসকল টিচাৰলৈ উন্নীত হ'ব পাৰে যদি 5টা বছৰৰ ভিতৰত তেওঁলোকে প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আয়ত্ত কৰে। এতিয়া প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আয়ত্ত কৰিছে, আজি এটা প্ৰপ'জেল, কালি 2টা প্ৰপ'জেল বেটছ বাই বেটছ হৈছে। আমি বিত্ত বিভাগৰ লগত আলোচনা কৰিছোঁ যে গোটেইখিনিক একেলগে সামৰি লৈ 5টা বছৰ হৈ যোৱাৰ পাছত আৰু এইটো বিবেচিত নহ'ব। 6 নম্বৰ বা 7 নম্বৰ বছৰটোত কোনোবাই যদি প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আয়ত্ত কৰে তেনেহ'লে এই আইন সংশোধন নকৰাকৈ তেওঁ টিচাৰ হ'ব নোৱাৰিব। টিচাৰ হ'বলৈ হ'লে 5টা বছৰৰ ভিতৰতে প্ৰফেশ্যনেল কোৱালিফিকেশ্যন আয়ত্ত কৰিব লাগিব। আৰু যিসকলে আয়ত্ত কৰিছে স্বাভাৱিকভাৱেই শিক্ষা বিভাগ যিহেতু চাৰ্টিফিকেটৰ জালিয়াতি আগতে বহুত ধৰা পৰিছে, যিহেতু সেইকাৰণে আমি ভেৰিফিকেশ্যনটো কৰিবলগীয়া হৈছে আৰু কৰাৰ পাছত তেওঁলোকৰ টিচাৰলৈ উন্নীতকৰণটো হৈ যাব। এইটো উন্নীতকৰণৰ ক্ষেত্ৰত চিন্তা কৰিবলগীয়া নাই। বাকী আন এটা কথা মই ইয়াত ক'ব বিচাৰোঁ যে আমাৰ হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়ৰ সংখ্যা 1100। এই সংখ্যাটো আমি বঢ়াব বিচাৰিছোঁ। ইতিমধ্যে কেইবাখনো প্ৰায় 250 হাইস্কুলক আমি হায়াৰ ছেকেণ্ডেৰী স্কুললৈ উন্নীত কৰিলোঁ। এতিয়া এই হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়সমূহত পদ সৃষ্টি কৰাৰ প্ৰস্তাৱ আহিছে, যিখিনি আমি বিবেচনা কৰি আছোঁ যে পদ ৰেচনেলাইজেশ্যনৰ জৰিয়তে আমি এই সমস্যাটো সমাধান কৰিব পাৰোঁ নেকি। লগতে বিজ্ঞান শাখা খোলাৰ প্ৰস্তাৱ আহিছে। মই যোৱাকালি এখন VC কৰি এইটো যিটো একাডেমিক ছেশ্যন, এই একাডেমিক ছেশ্যনতে নাম ভৰ্তি কৰিব পৰাকৈ যিখিনি আমাৰ নিড বেছ আছে হাইস্কুল হায়াৰ ছেকেণ্ডেৰীলৈ আপগ্ৰেড কৰিব লাগে। আৰু নিড বেছড
যিটো ফিডাৰ কলেজৰ কথা কৈছে, ফিডাৰ স্কুলৰ কথা কৈছে, যে সায়েন্স কলেজখন আছে কিন্তু ওচৰে পাজৰে হায়াৰ ছেকেণ্ডাৰী স্কুলবিলাকত সায়েন্স নাই, দুৰ্গাদাস বড়ো ডাঙৰীয়া উল্লেখ কৰিছিলে। গতিকে সায়েন্স কলেজৰ আশে পাশে থকা হায়াৰ ছেকেণ্ডাৰী স্কুলত বিজ্ঞান শাখা খোলা এই প্ৰস্তাৱখিনিও মই ইন্সপেক্টৰ অফ স্কুলৰ পৰা বিচাৰিছোঁ আজি বা কালিৰ ভিতৰত, আৰু এইটো একাডেমিক সেশনৰ ভিতৰতে যাতে তেওঁলোকক আমি অনুমতিটো দিব পাৰোঁ, আপগ্ৰেডেশ্যনটো হৈ যায়, আৰু এই একাডেমিক সেশনত যাতে তেওঁলোকে নাম ভৰ্তি কৰিব পাৰে তাৰ কাৰণেও আমি ব্যৱস্থাটো গ্ৰহণ কৰিছোঁ। এমালগেমেশ্যনৰ মাননীয় মন্ত্ৰী মহোদয়, এক মিনিট, এতিয়া সময় 2টা বাজিছে। আমাৰ আজিৰ কাৰ্যসূচী যিমানখিনি আছে তাৰ কাৰণে সময়খিনি বঢ়াই লৈছোঁ সদনৰ অনুমতি সাপেক্ষে। বাকী প্ৰভিন্সিয়েলাইজেশ্যনৰ যিখন আইন, সেই আইনখনৰ আওতাত নপৰা কিছু দাবী আপোনালোকে উত্থাপন কৰিছে, যিখিনি আমি বিবেচনা, শিক্ষা বিভাগে বিবেচনা কৰিব নোৱাৰে। যিটো হৈ গ'ল, যিটো নহ'ল। এতিয়া যিখিনি হ'বলগীয়া আছে, যে আইনখনৰ কেইটামান মাইলৰ পোষ্ট সাল সলনি নকৰাকৈ 1/1/2006 সলনি নহয়। শিক্ষকজন যে তাত কৰ্মৰত হৈ আছিল বা তাত নিৰ্দিষ্ট সংখ্যক ছাত্ৰ ছাত্ৰী আছিল তাৰ এটা আমাক প্ৰমাণ লাগিব। প্ৰমাণটো একমাত্ৰ প্ৰমাণ হ'ল ইউডাইচ। গতিকে ইউডাইচত যদি ৰেকৰ্ড নাই তেনেহ'লে সেইটো আমি অন্য প্ৰমাণৰ দ্বাৰা তাক আমি গ্ৰহণ কৰিব নোৱাৰোঁ। গতিকে ইউডাইচৰ তথ্য যিটো ভাৰত চৰকাৰে কৰে, তাক এবাৰ কৰাৰ পাছত সিল কৰি দিয়ে, তাত কোনো টেম্পাৰিং কৰিব নোৱাৰে, কোনেও ইউডাইচৰ তথ্য সাল সলনি কৰিব নোৱাৰে। গতিকে ইউডাইচৰ তথ্যক লৈ পেলাই তাৰ তথ্যৰ ভিত্তিতেই এই প্ৰাদেশিকৰণৰ আওতাৰ ভিতৰত আমি বিদ্যালয়সমূহ যিখিনি পৰে আগুৱাই লৈ যাম, তাৰ অন্যথা আমি কৰিবৰ কাৰণে সক্ষম নহয়, সেইটো আমি কোনেও কৰিব নোৱাৰোঁ। আন্তঃগাঁথনিৰ যিখিনি সমস্যা আছে এপতকৈ সেইখিনি সমাধান কৰি ৰাখিছোঁ। 2024 আমি এই কাৰ্যকালতে 4,000 এডিশ্যনেল ক্লাছৰুম আমি নিৰ্মাণ কৰিছোঁ। 4,000 এডিশ্যনেল ক্লাছৰুম নিৰ্মাণ কৰিছোঁ। এই 24-25 বিত্তীয় বৰ্ষটোত 395খন ছেকেণ্ডাৰী স্কুল, য'ত 7 পৰা 8 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কাৰ্য আৰম্ভ হৈছে। অহা বছৰটোত পৰিকল্পনা আছে আৰু 500খন বিদ্যালয়ত এনেধৰণৰ আমি আন্তঃগাঁথনি গঢ়ি তুলিম। ঠিক তেনেকে এমই স্কুলৰ ক্ষেত্ৰতো আমাৰ পৰিকল্পনা আছে, আৰু গুণগত যি শিক্ষা, এই গুণগত শিক্ষাৰ ক্ষেত্ৰত আমাৰ তথ্যই গুণোৎসৱৰ ফলাফলসমূহে এইটো কথাই প্ৰতীয়মান কৰিছে যে অসমৰ বিদ্যালয় শিক্ষা ক্ৰমাগতভাৱে ই উন্নত হৈ আহিছে। যোৱা বছৰতকৈ এই বছৰৰ ফলাফল বেছি ভাল হৈছে। অহা 27 তাৰিখে 11:30 বজাত আমি গুণোৎসৱৰ ফলাফল মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ঘোষণা কৰিব। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এটা অনুষ্ঠান আয়োজন কৰিছোঁ, য'ত গুণোৎসৱৰ ফলাফল ঘোষণা কৰিম। আৰু যোৱা বছৰ যিসমূহ বিদ্যালয়ে A+ পাইছিলে সেই বিদ্যালয়সমূহলৈ 25,000 টকাকৈ এককালীন সাহায্যও 27 তাৰিখে আমি বিতৰণ কৰিম। মই সকলো মাননীয় বিধায়ক বিধায়িকাক 27 তাৰিখৰ গুণোৎসৱৰ ফলাফল ঘোষণাৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ। এতিয়া মই এই কোচিং চেণ্টাৰ, আসাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2025 এইখনলৈ আহোঁ। আমি সকলোৱে জানো যে যিকোনো ইনষ্টিটিউশ্যন ৰেগুলেটেড হ'ব লাগে। আমাৰ যিসমূহ বিদ্যালয় আছে ৰেগুলেটেড, নিৰ্দিষ্ট আইনৰ অধীনত, মহাবিদ্যালয় যিবিলাক আছে নিৰ্দিষ্ট আইনৰ অধীনত ৰেগুলেটেড, বিশ্ববিদ্যালয় প্ৰত্যেকখন বিশ্ববিদ্যালয়ক ৰেগুলেট কৰাৰ কাৰণে এই বিধানসভাই আইন পাছ কৰিছে। একেধৰণে আমাৰ যি কোচিং চেণ্টাৰসমূহ ব্যাপক হাৰত বৃদ্ধি পাইছে, এই কোচিং ইনষ্টিটিউটবিলাকৰো যি কমাৰ্চিয়েলাইজেশ্যন তাক নিয়ন্ত্ৰণ কৰা আৰু ছাত্ৰ ছাত্ৰী অভিভাৱকসকলে যাতে জাষ্টিচ পায়, তেওঁলোকে যদি ন্যায় পায়, তাৰ এটা ব্যৱস্থা গঢ়ি তুলিব বিচৰা হৈছে। আজি কোচিং চেণ্টাৰ এটাত দুৰ্নীতি হৈছে। কোচিং চেণ্টাৰ এটাত কোনোবা অভিভাৱকে
তেওঁ অন্যায়ৰ মুখামুখি হ'ল, তেওঁ ক'ত যাব? তেওঁ কোন আইনৰ অধীনত তেওঁ আবেদন কৰিব? ছাত্ৰ ছাত্ৰীয়ে কাৰ ওচৰত অভিযোগ দাখিল কৰিব? এতেকে আছাম কোচিং চেণ্টাৰ কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল এখন অনা হৈছে, যিখন বিলত যিসমূহ এমেণ্ডমেণ্ট আহিছে, এটা এমেণ্ডমেণ্ট আপোনালোকে প্ৰস্তাৱ কৰিছে যে আমি ক'ব বিচাৰিছোঁ যে আমি যিদিনাখন আইনখন নটিফাই কৰিম তাৰ 30 দিনৰ ভিতৰতে সকলোৱে আবেদন কৰিব লাগিব। সংশোধনী আনিব বিচৰা হৈছে যে নহয় 30 দিন নহয় 90 দিন। এই ৰিলেক্সেশ্যন শিথিলতাটো আমি কিয় কৰিব বিচাৰিছোঁ? শিথিলতাটো কৰি কি লাভ? এইটোতো কোনো জটিল আবেদন প্ৰক্ৰিয়া নহয়, এইটো এটা অতি সহজ সৰল আবেদন প্ৰক্ৰিয়া আৰু এইটো অনলাইন, সম্পূৰ্ণৰূপে অনলাইন আবেদন প্ৰক্ৰিয়া। আমি ইতিমধ্যে পৰ্টেল বনোৱা কাম আৰম্ভ কৰিছোঁ। তেওঁলোকে পৰ্টেলত নিজৰ ডাটাখিনি দিব, নিজৰ ইনফৰমেশ্যনখিনি দিব। তাৰ কাৰণে 90 দিন সময়ৰ মই ভাবোঁ যে প্ৰয়োজন নাই। যি 30 দিন সময় দিয়া হৈছে, এই 30 দিন সময়টোৱে যথেষ্ট। মাননীয় শ্ৰী দেৱব্ৰত শইকীয়া, আব্দুল ৰছিদ মণ্ডল তেওঁলোকে আৰু এটা সংশোধনী প্ৰস্তাৱ আনিছিলে, য'ত আমি কৈছিলোঁ মেক্সিমাম নাম্বাৰ অফ ষ্টুডেণ্টছ ফৰ এভৰি কাৰিকুলাম। ইয়াতে সংশোধনীটো আনিছে যে নাম্বাৰ অফ বেটছেছ, প্ৰতিটো বেটছ অনুযায়ী মেক্সিমাম নাম্বাৰ তাৰ সংখ্যাটো এইটো লাগে। মই এই সংশোধনীটো গ্ৰহণ কৰিছোঁ আৰু এই সংশোধনীটো অন্তৰ্ভুক্ত হ'ব আৰু আমি বেটছ ৱাইজ তেওঁলোকৰ হেৰিখিনি ল'ম। আন এটা প্ৰস্তাৱ আহিছে যে গ্ৰেজুৱেট, আমি কৈছোঁ যে কোচিং চেণ্টাৰত শিক্ষকতা কৰিবলৈ হ'লে, তাত টিউটৰ হ'বলৈ হ'লে মিনিমাম গ্ৰেজুৱেট হ'ব লাগিব। সংশোধনীটো আহিছে যে নিৰ্দিষ্ট ছাবজেক্টত গ্ৰেজুৱেট হ'ব লাগিব বুলি কৈছে। নিৰ্দিষ্ট ছাবজেক্টত গ্ৰেজুৱেট হোৱাৰ অসুবিধা কেইটামান আছে। এই কোচিং চেণ্টাৰবিলাকলৈ আমি এখন বিল অনাৰ আগতে আমি কোচিং চেণ্টাৰৰ খা খবৰ গোটেইখিনি লৈছোঁ, সকলো তথ্য আনিছোঁ। কোচিং চেণ্টাৰবিলাকত যথেষ্ট সংখ্যক ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট আছে। এই ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটসকলে কিন্তু কি ছাবজেক্ট পঢ়ায়? তেওঁলোকে ফিজিক্স, কেমিষ্ট্ৰি, মেথমেটিক্স পঢ়ায়। এতিয়া যদি কৈ দিয়ে যে স্পেচিফিক ছাবজেক্টত গ্ৰেজুৱেট হ'ব লাগিব, তেতিয়াহ'লে আৰু ইঞ্জিনিয়াৰসকল তেওঁলোকেতো নিজে JEE পাছ কৰি পেলাই তেওঁলোক ইঞ্জিনিয়াৰ হৈছে আৰু খুব ভাল শিক্ষক বুলি কৈছে যে তেওঁলোকে এনেধৰণৰ কোচিঙৰ কাৰণে খুব উপযুক্ত শিক্ষক। এতেকে তেওঁলোকৰ ক্ষেত্ৰত যদি আমি নিৰ্দিষ্ট ছাবজেক্ট বুলি কওঁ, তেতিয়াহ'লে মেথছ পঢ়াবলৈ মেথমেটিক্সৰ গ্ৰেজুৱেট লাগিব, ইঞ্জিনিয়াৰিং গ্ৰেজুৱেটজনে নোৱাৰিব। কিন্তু আমি যিটো অপেন কৰি ৰাখিছোঁ যে অনলি গ্ৰেজুৱেশ্যন, ইয়াৰ জৰিয়তে ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট সকলেও কোচিং চেণ্টাৰত শিক্ষকতা কৰিব পাৰিব। আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া এটা সংশোধন আনি পেলাই কৈছে যে এইটো ক্লাছ 10ৰ কাৰণে গ্ৰেজুৱেট, আপ টু ক্লাছ 10, আপ টু ক্লাছ 12ৰ পাছত 12ৰ কাৰণে পষ্ট গ্ৰেজুৱেট হ'ব লাগে বুলি কৈছে। ইয়াতো এইটোৱে একেটাই ঘটনা যে ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট এজনে ক্লাছ 11-12ৰ কাৰণে তেওঁ কোচিং কৰে। ইয়াত যদি পষ্ট গ্ৰেজুৱেট বুলি ৰেষ্ট্ৰিকশ্যন কৰি দিওঁ, তেনেহ'লে এই শিক্ষকজনেও নোৱাৰিব। বা মেথমেটিক্সৰ গ্ৰেজুৱেট, তেওঁ ভাল শিক্ষক, গতিকে তেওঁ 9-10ৰ কাৰণেও পঢ়াব পাৰে, 11-12ৰ কাৰণেও পঢ়াব পাৰে। আন এটা আমাৰ এমেণ্ডমেণ্ট আহিছে যে আমি কৈছোঁ 16 বছৰতকৈ কম বয়সৰ ল'ৰা ছোৱালী কোচিং ইনষ্টিটিউটত নাহিব। উদ্দেশ্যটো হ'ল যে 9-10ৰ ছাত্ৰ ছাত্ৰী তেওঁলোক কোচিং চেণ্টাৰলৈ যাব নালাগে। 9-10লৈকে পাব্লিক এডুকেশ্যন আৰু প্ৰাইভেট এডুকেশ্যন যি ছিষ্টেম আছে, ইনষ্টিটিউশ্যনছ আছে, বিদ্যালয় আছে, সেই বিদ্যালয়ে দায়িত্ব ল'ব লাগিব। ক্লাছ 10 পাছ কৰাৰ পাছতহে কোচিং, তেওঁ যেতিয়া 16 বছৰ হৈ যাব তেতিয়া তেওঁ কোচিং চেণ্টাৰত কোচিঙৰ কাৰণে যাব পাৰিব। সেই ৰেষ্ট্ৰিকশ্যনটো সেইকাৰণে আমি ৰাখিছোঁ, যিটো এমেণ্ডমেণ্ট আনিছে যে এইটো 16 বছৰৰ ঠাইত 12 বছৰ কৰি দিব লাগে। 12 বছৰ কৰি দিলে আমাৰ যিটো এনেই কোচিং চেণ্টাৰৰ প্ৰৱণতাটোক লৈ পেলাই আমাৰ মাজত ডিবেট আছে। আপোনালোকে মূল্য দিছে যে আমি আমাৰ ছেকেণ্ডেৰী স্কুল ব্যৱস্থাটোক শক্তিশালী কৰিব লাগে, যাতে কোচিং চেণ্টাৰ গঢ় লৈ নুঠে। কিন্তু কোচিং চেণ্টাৰ নিৰ্দিষ্ট কিছুমান কোৰ্চৰ কাৰণে হয়, যিখিনি 12 পাছ কৰাৰ পাছত।
JEEৰ কাৰণে হয়, NEET পৰীক্ষাৰ কাৰণে হয়। লাহে লাহে দেখা পাব যে যিটো কমন ল এডমিশ্যন টেষ্ট, লৰ কাৰণেও কমন ল এডমিশ্যন টেষ্টৰ কাৰণেও হয়তো কোচিং চেণ্টাৰৰ গঢ় লৈ উঠিব। এতিয়া আমাৰ পূৰ্বৰ যি 2 বছৰীয়া BEd আছিলে, এই BEdৰ ঠাইত 4-year ইণ্টিগ্ৰেটেড BEd কোৰ্চ আৰম্ভ হৈ গ'ল। যদি 4-year ইণ্টিগ্ৰেটেড BEd কোৰ্চ আৰম্ভ নহয়, আমিতো 4-year ডিগ্ৰী কোৰ্চ আৰম্ভ কৰিলোঁ। তাৰ মানে ছাত্ৰ ছাত্ৰীয়ে 4 বছৰ পঢ়িব লাগিব ডিগ্ৰী ল'বৰ কাৰণে, তাৰ পাছত আকৌ 2 বছৰ পঢ়িব লাগিব BEd ল'বৰ কাৰণে, টোটেল 6 বছৰ। এতিয়া 6 বছৰটোক কাটি কম্পেক্ট কৰি 4 বছৰত যাতে BA BEd ডিগ্ৰী ল'ব পাৰে বা BSc BEd বা BCom BEd ল'ব পাৰে, তাৰ কাৰণে 4-year ইণ্টিগ্ৰেটেড BEd কোৰ্চ ইতিমধ্যে আৰম্ভ হ'ল। আৰু এই বছৰ আমি অসমত প্ৰায় 17খন কলেজত এই কোৰ্চ আৰম্ভ কৰাৰ কাৰণে আমি অনুমতি পাইছোঁ। মাননীয় বিধায়কসকলৰ জৰিয়তে মই ৰাইজক জনাব বিচাৰোঁ, এই বিধানসভাৰ জৰিয়তে মাননীয় অধ্যক্ষ উপাধ্যক্ষ মহোদয়ৰ জৰিয়তে মই সকলোকে জনাব বিচাৰোঁ যে এই 4-year ইণ্টিগ্ৰেটেড BEd কলেজৰ পোনপটীয়া এডমিশ্যন কলেজে দিব নোৱাৰে, বিশ্ববিদ্যালয়ে তাৰ এডমিশ্যন দিব নোৱাৰে। তাৰ কাৰণে এটা অল ইণ্ডিয়া নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট আবেদন পত্ৰ ইতিমধ্যে গ্ৰহণ হৈ গ'ল। তো ইয়াৰ কাৰণে এটা অল ইণ্ডিয়া কমন এণ্ট্ৰেন্স টেষ্ট হ'ব। এতিয়া আমাৰ ছাত্ৰ ছাত্ৰীয়ে যদি এই টেষ্টত সফলতা অৰ্জন নকৰে, আমাৰ কলেজবিলাকত আসন সৃষ্টি কৰা হৈছে, কিন্তু বাহিৰৰ পৰা ষ্টুডেণ্ট আহিব। আমাৰ ছাত্ৰ ছাত্ৰীয়ে যদি পাব লাগে, তেনেহ'লে এই নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্ট ফৰ ইণ্টিগ্ৰেটেড টিচাৰ এডুকেশ্যন প্ৰগ্ৰেম অৰ 4-year BEd কোৰ্চ, টিচাৰ এডুকেশ্যন কোৰ্চ, তাৰ কাৰণে আমাৰ ছাত্ৰ ছাত্ৰীয়ে এই প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগিব। আৰু ইয়াৰ কাৰণেও হয়তো কোচিং চেণ্টাৰৰ প্ৰয়োজন হ'ব। এতিয়া এই কোচিং চেণ্টাৰ মই কৈছোঁ যি এটা কমাৰ্চিয়েল ইনষ্টিটিউশ্যন, এই কোচিং চেণ্টাৰ আইনৰ অধীনত যিসকল আমাৰ ঘৰুৱা টিউশ্যন বা সৰু সৰু টিউশ্যন চেণ্টাৰ আছে, এই টিউশ্যন চেণ্টাৰবিলাকক ইয়াত আমি সামৰি ল'ব বিচৰা নাই। কিন্তু যিসকলে কমাৰ্চিয়েলি ইয়াক এটা টিউশ্যন কোচিং ইনষ্টিটিউট হিচাপে গঢ় দিছে, তাত যাতে বিদ্যালয়ৰ কৰ্মৰত চৰকাৰী শিক্ষকে গৈ যাতে তাত পাঠদান নকৰে, সেইটো ৰেগুলেট কৰিব বিচৰা হৈছে। যে কোনো চৰকাৰী বিদ্যালয়ৰ শিক্ষকে গৈ কোচিং চেণ্টাৰত তেওঁ টিচিং কৰিব, শিক্ষকতা কৰিব নোৱাৰে। শিক্ষকতা কৰিবলৈ হ'লে তেওঁ নন গভৰ্ণমেণ্ট হ'ব লাগিব অথবা তেওঁ ৰিটায়াৰ্ড টিচাৰ হ'ব লাগিব। ইয়াৰ পাছত মই 16 বছৰৰ কথাটো ক'লো। যিখন এপেলেট অথৰিটিৰ আমি এজন প্ৰিন্সিপাল ৰখাৰ কথা কৈছোঁ। সংশোধনী আনিব বিচৰা হৈছে যে দ্য ছিনিয়ৰ মষ্ট প্ৰিন্সিপাল। এতিয়া ছিনিয়ৰ মষ্ট বুলি ক'লেতো এজনেই হ'ব, ফিক্সড। তেওঁ অনিচ্ছুক বা তেওঁ যথেষ্ট বয়স হৈছে, তেওঁ সিমান ডাইনেমিক নহয়, তেখেতে অলপ বেমাৰ আজাৰত অসুবিধা আছে, গতিকে আমি ডাইনামিক মানুহ এজন বিচাৰিছোঁ। ইয়াত ছিনিয়ৰ মষ্ট বুলি ৰেষ্ট্ৰিক্ট কৰি দিয়াটো এইটো কোনোপধ্যে ঠিক নহয়। গতিকে মই ভাবোঁ সেইকাৰণে মই এইটো গ্ৰহণ কৰিব বিচৰা নাই। আন এটা সংশোধনী দিছিল যে একখনত লিখা আছে কোচিং ইনষ্টিটিউটে মাৰ্জিনেলাইজ গ্ৰুপক তেওঁলোকৰ প্ৰতিও দায়বদ্ধ হ'ব লাগিব। এতিয়া মাৰ্জিনেলাইজ গ্ৰুপ কোন বুলি ক'লে, মাৰ্জিনেলাইজ গ্ৰুপটো আমি সকলোৱে জানো, SC, ST, OBC, মাইনৰিটি, ইভেন উইমেন, ইভেন দিব্যাংগ, ইয়াত কিছু ফ্লেক্সিবিলিটি আছে। ইয়াক আকৌ আমি ৰেষ্ট্ৰিক্ট কৰিব বিচৰা নাই। কিন্তু SC, ST, OBC আপোনালোকে যিটো সংশোধনী দিছে, এই সংশোধনীত ৰেষ্ট্ৰিক্ট হ'লে অসুবিধাবিলাক কেনেধৰণে হয় যে আপোনালোকৰ সংশোধনীটো দিছে SC, ST, OBC, MOBC, T ট্ৰাইবছ, আদিবাসী, EWS, ষ্টুডেণ্টছ অফ চৰ এৰিয়াছ, লিংগুইষ্টিক মাইনৰিটিটো থাকি গ'ল, আকৌ তেনেকুৱা কিবা এটা থাকি যাব। চ' মাৰ্জিনেলাইজ গ্ৰুপ আমি সকলোৱে জানো অলপ ফ্লেক্সিবিলিটি থাকিব, কিন্তু তাৰ প্ৰতি ইনষ্টিটিউটটো দায়বদ্ধ হ'ব লাগিব। আন এটা শেষ সংশোধনী যিটো
এপেলেট অথৰিটিত মেম্বাৰ চেয়াৰমেনজনে কোঅপ্ট কৰি ল'ব পাৰিব বুলি আমি লিখিছোঁ আৰু চেয়াৰমেনজন দ্য ছিনিয়ৰ মোষ্ট ছেক্ৰেটাৰী অফ এডুকেশ্যন ডিপাৰ্টমেণ্ট কিন্তু কোৱা হৈছে যে এপেলেট অথৰিটিকে দিব লাগে আৰু এপেলেট অথৰিটিৰে এতিয়া মেম্বাৰ চিলেক্ট কৰিম তো এপেলেট অথৰিটিটো আকৌ কমিটি বহুৱাই মিটিং কৰি তাতে ৰিজলিউশ্যন লৈ ই এটা জটিল প্ৰক্ৰিয়া হ'ব সেইকাৰণে এইটো মই গ্ৰহণ কৰিব পৰা নাই মই শেষত পুনৰ জনাওঁ যে এটা এমেণ্ডমেণ্ট মাননীয় দেৱব্ৰত শইকীয়া এণ্ড আদাৰ্ছ তেওঁলোকে যি আগবঢ়াইছিলে ক্লজ 3 চাব ক্লজ ডিত the number of batches তেওঁলোকে যি ধৰণে আগবঢ়াইছে number of batches with maximum number of students for every curriculum এই সংশোধনীটো মই গ্ৰহণ কৰিছোঁ কৰি এইকেইটা বক্তব্য দি মই অনুৰোধ জনাওঁ যে মই ইতিমধ্যে যি ব্যাখ্যা দাঙি ধৰিলোঁ এই ব্যাখ্যাৰ ভিত্তিত আপোনালোক সকলোৱে বিলখনলৈ সমৰ্থন আগবঢ়াব ধন্যবাদ থ্যাংক ইউ উপাধ্যক্ষ মহোদয় চিম্পলি এই টিচিং ষ্টাফ যেটো কৈছে গ্ৰেজুৱেট আপুনি কৈছে আপুনি কোচিং চেণ্টাৰ বুলি ক'লে ACS IS-ৰ কাৰণে যিবিলাক কোচিং চেণ্টাৰ হয় সেইবিলাক ইয়াত অনা নাই নেকি যদি আনিছে তেতিয়াহ'লে কোৱালিফিকেশ্যনটো আৰু অলপ ওপৰলৈ যাব নালাগিব জানো ইয়াতে সকলো ধৰণৰ কোচিং চেণ্টাৰে অন্তৰ্ভুক্ত হ'ব মানে JEE নীট চিভিল ছাৰ্ভিচ সকলোখিনি অন্তৰ্ভুক্ত হ'ব কোৱালিফিকেশ্যন আমি যিটো দিছোঁ মিনিমামটো দিছোঁ আমি মেক্সিমামৰটো আমি খোলা ৰাখিছোঁ গতিকে মিনিমাম গ্ৰেজুৱেট তাৰ ওপৰত PhD হয় WMA হয় কি হয় এইটোত আমাৰ কোনো ৰেষ্ট্ৰিকশ্যন নাই মাননীয় অধ্যক্ষ মহোদয় স্যার মই এটা বস্তু মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে ভেঞ্চাৰ স্কুল সম্পৰ্কে আগত যিখিনি কৈছে বহুখিনি পজিটিভ কথাই তেখেতে কৈছে মই ভাবো আজি ভাল এটা মেছেজো যাব এটা কথা মই জাষ্ট ক'ব বিচাৰিছো এদিন মাননীয় মন্ত্ৰী মহোদয় আমাৰ লগত মিটিং লৈছিল MSDPৰ পৰা 16-17টা মান স্কুল বনাই থোৱা আছে 2 বছৰমান হৈ গ'ল এইখিনি স্কুল বা কলেজ পাতিম বুলি এটা আপুনি ভাবিছেও প্ৰচেষ্টা হাতত লৈছে এতিয়া পাব্লিকো আমাক কৈ থাকে আন্দোলন কৰি থাকে 2 বছৰ হৈ গ'ল বিদ্যালয়বিলাক খালি পৰি আছে গতিকে মোৰ জনীয়া সমষ্টিত এটা বিদ্যালয় 30 কোটি ব্যয় হবে ধুনীয়া বিল্ডিং গতিকে এইখিনি এই সেশনৰ পৰা আৰম্ভ কৰাৰ পৰিকল্পনা কৰিব লাগে এইখিনি প্লিজ আপোনাৰ পৰা অলপ বিচাৰিছো মাননীয় উপাধ্যক্ষ মহোদয় আমি MSDPৰ অধ্যক্ষ মহোদয় MSDPৰ অধীনত যিসমূহ ৰেচিডেন্সিয়েল বিদ্যালয় নিৰ্মাণ হ'ল মই শাসক বিৰোধী সকলো MLAৰ পৰা মতামত গ্ৰহণ কৰিছো যে ইয়াক স্কুল হিচাপে প্ৰতিষ্ঠা হোৱাটো বিচাৰে নে বিকল্প কিবা আছে গতিকে বিভিন্ন ধৰণৰ প্ৰস্তাৱ আহিলে এইখিনি আণ্ডাৰ প্ৰচেছ খুব সোনকালে সিদ্ধান্ত হ'ব আৰু আমাৰটো দৃষ্টিগোচৰ হৈ আছে আমি এই যিখিনি খুব মূল্যৱান এছেট ইয়াতে আমি শিক্ষানুষ্ঠান খুব সোনকালে আৰম্ভ কৰিম ধন্যবাদ অধ্যক্ষ মহোদয় এটা সৰু কথা মাননীয় মন্ত্ৰী মহোদয় মোৰ সমষ্টিৰ বৰক্ষেত্ৰীৰ এখন স্কুল আপোনাৰ লগত মই ভিডিঅ' কনফাৰেন্সো কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছিলে কলেজ কৰিম বুলি MSDPৰ বিল্ডিংটোত আৰু মই বিচাৰিছিলোঁ কমাৰ্চ ষ্ট্ৰীম হ'ব লাগে বুলি নে কিবা ডেভেলপমেণ্ট আছে নেকি বা গম পাম নেকি বাৰু আপোনালোকে যেনেকৈ বিচাৰিছে এইটো আণ্ডাৰ প্ৰচেছ মানে আৰম্ভ কৰিবৰ কাৰণে আমি পোষ্ট ক্ৰিয়েট কৰিব লাগিব নিযুক্তি কৰিব লাগিব গতিকে প্ৰচেছত আছে অধ্যক্ষ মহোদয় মই মাননীয় মন্ত্ৰী মহোদয়ৰ শিক্ষাৰ ওপৰত তেখেতৰ আগবঢ়োৱা বক্তব্য বহুতকেইটা কথাৰ কাৰণে সিদ্ধান্তৰ কাৰণে বা চৰকাৰ নীতিৰ কাৰণে আন্তৰিক ধন্যবাদ জনাইছোঁ বিশেষভাৱে তেখেতে যিটো কৈছে দুৰ্গম এৰিয়াৰ কাৰণে স্কুল কেডাৰ অৰ জিলা কেডাৰৰ যি টিচাৰ নিযুক্তিৰ যিটো পৰিকল্পনা নিঃসন্দেহে এই নামনি অসমৰ জিলাসমূহত যিটো PTR ৰেচিঅ' আটাইতকৈ বেছি হোৱা কথাটো এগ্ৰী কৰা হৈছে আৰু তাত নিশ্চিতভাৱে সহায় হ'ব যে ডিষ্ট্ৰিক্ট কেডাৰ বা স্কুল কেডাৰ পোষ্ট ক্ৰিয়েশ্যনৰ যিটো চৰকাৰৰ পৰিকল্পনা কেৱল এটা কথাত মোৰ পুনৰবাৰ চৰকাৰলৈ বিনম্ৰ অনুৰোধ থাকিব যিটো নেকি 1/1/2006 যিটো নন গভৰ্ণমেণ্ট এডুকেশ্যন ইনষ্টিটিউশ্যন এক্ট অহাৰ কাৰণে স্কুলসমূহ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ ক্ষেত্ৰত 1/1/2006 যিটো ষ্ট্ৰিক্ট কৰি কৰা হৈ আছে মই পুনৰবাৰ চৰকাৰক অনুৰোধ কৰিম হিতিলৰ পিনে গৈ আছে কথাটো পুনৰবাৰ বিবেচনাৰ কাৰণে আবেদন কৰিলোঁ আৰু যিটো বিলৰ এমেণ্ডমেণ্টৰ ক্ষেত্ৰত
এটা এমেণ্ডমেণ্ট গ্ৰহণ কৰাৰ কাৰণে মন্ত্ৰী মহোদয় আপোনাৰ জৰিয়তে ধন্যবাদ জনাইছোঁ কিন্তু ইয়াত এটা থেংক ইউ আৰু ডিছকাশ্যন আৰম্ভ কৰিব নালাগে বস্তু কৰি দিম একেবাৰে হৈছে ঠিক এটা যিটো আপোনাৰ বয়সৰ ক্ষেত্ৰত যিটো আপুনি ৰেষ্ট্ৰিকশ্যন আমিও ভাল পাওঁ যে এইবিলাক কোচিং ইনষ্টিটিউট নহওক কিন্তু প্ৰেক্টিকেলি আমাৰ স্কুলীয়া ষ্টুডেণ্টবিলাক কোচিঙত যায় এই এক্ট যেতিয়া আহিব অযথা আমি নতুনকৈ এটা সমস্যা ফেচ কৰিম নেকি এই কথাখিনি দৃষ্টি দিবলৈ মই অনুৰোধ কৰিছোঁ থেংক ইউ মাননীয় আছে আৰু আলোচনা নিচিনা হৈ থাকিলে কেনেকৈ টাইম নাই এটা পইণ্ট বিললৈ ক'ব লাগে একো নাই মাননীয় মন্ত্ৰীমহোদয়ক মই অনুৰোধ কৰি আছো এই যে আমাৰ টিউটৰ যিখিনি আছে সিহঁতৰ ধৰ্মা বৃদ্ধিৰ কাৰণে কিবা সিদ্ধান্ত লোৱা আছে নেকি ঠিক আছে অধ্যক্ষ মহোদয় টিউটৰসকলৰ দৰমহা সময়ে সময়ে বৃদ্ধি কৰাৰ ব্যৱস্থা আছে আৰু এতিয়াও টিউটৰসকলৰ মাননীটো বৃদ্ধি কৰাৰ এটা প্ৰস্তাৱ চৰকাৰৰ অধীনত বিবেচনাধীন হৈ আছে বাকীখিনি আপুনি আবেদন কৰিছে মই শুনিলো ধন্যবাদ থেংক ইউ এতিয়া বিধেয়কখন সদনত দফাই দফাই বিবেচনাৰ বাবে লোৱা হ'ব দফা নং 2ত সংশোধনী প্ৰস্তাৱ আছে শ্ৰী অখিল গগৈ ডাঙৰীয়াৰ তেখেতে এবচেণ্ট সেয়ে দফা নং 2 বিধেয়কখনৰ অংশ হ'ব প্ৰশ্নটো হ'ল যে দফা নং 2 বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং 2 বিধেয়কখনৰ অংশ হ'ল দফা নং 3ত সংশোধনী প্ৰস্তাৱ আছে শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰু তেখেতৰ সহযোগী শ্ৰী হাফিজ বছিৰ আহমেদ ডাঙৰীয়া তেখেতৰ সহযোগী অখিল গগৈ তেখেতে এবচেণ্ট গতিকে আপোনালোকে এইটো উঠাই ল'লে নহয় জানো স্যার উঠাই লৈছো এটা কথা মই স্যার আধা মিনিট লৈছো মাননীয় মন্ত্ৰী মহোদয়ৰ মই দৃষ্টি আকৰ্ষণ কৰিছো মই এইটো মোক পাপে চুব ওয়েস্ট গোৱালপাৰা কলেজৰ সায়েন্স ষ্ট্ৰীম সোনাৰী মহাবিদ্যালয় প্ৰভিন্সিয়েলাইজেশ্যন লিখি পালে কি দিয়ক আপুনি আৰু কিবা কৰি থাকিব নালাগে কমপ্লিট কৰা টিউটৰ প্ৰিন্সিপাল টিউটৰ প্ৰফেসৰ টিউটৰ লাইব্ৰেৰিয়ান যিখিনি বস্তু চৰকাৰৰ বিবেচনাধীন হৈ আছে আপোনাৰ ভেৰিফিকেশ্যন কমপ্লিট হৈ গৈছে তেওঁলোকৰ ৰেগুলাইজেশ্যন এইখিনি কথা স্যার আমি উদ্যোগ কৰি আছো জাস্ট এটা পইণ্ট মন্ত্ৰী মহোদয় 11/2006 ঠিক ৰাখিও কলেজৰ কনকাৰেন্সৰ কাৰণে ডিপাৰ্টমেণ্টৰ যে কিছুমান শিক্ষক বাদ পৰিছে কিছুমান ল হৈছে 6ৰ পিছতো 7 8ত হয়তো কনকাৰেন্স পাইছে এনেকুৱা কিছু শিক্ষক হৈছে কিছু শিক্ষকে বাদ আছে কিন্তু কলেজটো কনকাৰেন্স আছে এইটো বিবেচনাৰ কাৰণে অনুৰোধ এটা ৰাখিলো এইটো এটা ঠিক আছে তো ক্লজ নম্বৰ 3 আপোনাৰ 2D2 এইটো মানি লৈছে সেইটোৰ কাৰণে এতিয়া যিসকলে এমেণ্ডেডৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে সংশোধনীটো গৃহীত কৰা হ'ল এতিয়া 3 নং দফাটো সংশোধন সহ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে তেওঁলোকে কওক হয় যিসকল বিপক্ষে আছে তেওঁলোকে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং 3 সংশোধন সহ বিধেয়কখনৰ অংশ হ'ল দফা নং 4ত সংশোধনী প্ৰস্তাৱ আছে মাননীয় দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰু সকলো উঠাই লৈছে গতিকে 4 নম্বৰ দফা বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং 4 বিধেয়কখনৰ অংশ হ'ল দফা নং 5ত সংশোধনী প্ৰস্তাৱ নাই সেয়েহে দফা নং 5 বিধেয়কখনৰ অংশ হ'ব যিসকলে সপক্ষে আছে তেখেতলোকে কওক হয় যিসকলে বিপক্ষে আছে তেখেতলোকে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং 5 বিধেয়কখনৰ অংশ হ'ল দফা নং 6ত সংশোধনী প্ৰস্তাৱ আছে সংশোধনীটো উঠাই ল'লে সেয়েহে 6 নং দফা বিধেয়কখনৰ অংশ হ'ব যিসকলে সপক্ষে আছে কওক হয় যিসকলে বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে 6 নং দফা বিধেয়কখনৰ অংশ হ'ল দফা নং 6ত সংশোধনী প্ৰস্তাৱ আছে শ্ৰী অখিল গগৈ ডাঙৰীয়া তেখেতে এবচেণ্ট সেয়েহে 7 নং দফা বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং 7 বিধেয়কখনৰ অংশ হ'ল দফা নং 8 আৰু 9ত সংশোধনী প্ৰস্তাৱ নাই এতিয়া
দফা নং 8 আৰু 9 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 8 আৰু 9 বিধেয়কখনৰ অংশ হ'ল। দফা নং 10 সংশোধনী প্ৰস্তাৱ আছে, কিন্তু প্ৰস্তাৱটো উঠাই ল'লে, সেয়েহে সংশোধনী 10 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 10 বিধেয়কখনৰ অংশ হ'ল। দফা নং 11 সংশোধনী প্ৰস্তাৱ নাই। দফা নং 11 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 11 বিধেয়কখনৰ অংশ হ'ল। দফা নং 12 সংশোধনী প্ৰস্তাৱ আছে, কিন্তু উঠাই ল'লে, সেয়ে দফা নং 12 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 12 বিধেয়কখনৰ অংশ হ'ল। দফা নং 13 পৰা 16 সংশোধনী প্ৰস্তাৱ নাই, সেয়েহে 13 পৰা 16 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 13 পৰা 16 বিধেয়কখনৰ অংশ হ'ল। দফা নং 17 সংশোধনী প্ৰস্তাৱ আছে, কিন্তু প্ৰস্তাৱ উঠাই ল'লে, সেয়েহে দফা নং 17 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 17 বিধেয়কখনৰ অংশ হ'ল। দফা নং 18 সংশোধনী প্ৰস্তাৱ নাই, গতিকে দফা নং 18 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 18 বিধেয়কখনৰ অংশ হ'ল। দফা নং 19 সংশোধনী প্ৰস্তাৱ আছে, কিন্তু সংশোধনী প্ৰস্তাৱ উঠাই ল'লে, সেয়েহে দফা নং 19 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 19 বিধেয়কখনৰ অংশ হ'ল। দফা নং 20 সংশোধনী প্ৰস্তাৱ শ্ৰীঅকল গগৈ ডাঙৰীয়া আছে, তেখেতে এবচেণ্ট, সেয়েহে দফা নং 20 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 20 বিধেয়কখনৰ অংশ হ'ল। দফা নং 21 সংশোধনী প্ৰস্তাৱ নাই, সেয়েহে দফা নং 21 বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 21 বিধেয়কখনৰ অংশ হ'ল। দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনামত কোনো সংশোধনী প্ৰস্তাৱ নাই, সেয়েহে দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনাম বিধেয়কখনৰ অংশ হ'ব। যিসকলে সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনাম বিধেয়কখনৰ অংশ হ'ল। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, মই প্ৰস্তাৱ উত্থাপন কৰোঁ যে দ্য আছাম কোচিং ইনষ্টিটিউট কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন বিল 2020 খন পাৰিতকৰণৰ বাবে লোৱা হওক। প্ৰশ্নটো হ'ল যে বিধেয়কখন পাৰিত কৰা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখন পাৰিত কৰা হ'ল। এতিয়া আছে আইটেম নম্বৰ 12, দ্য আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025। অনাৰেবল মিনিষ্টাৰ। মাননীয় অধ্যক্ষ মহোদয়, মই দ্য আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025 বিবেচনাৰ বাবে সদনত উত্থাপন কৰিলোঁ। প্ৰশ্নটো হ'ল দ্য আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025 খন বিবেচনাৰ বাবে লোৱা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে হয়ৰ সপক্ষে হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া সাধাৰণ আলোচনা, কাৰোবাৰ কিবা খবৰ একদম শ্বৰ্টলি। ধন্যবাদ অধ্যক্ষ ডাঙৰীয়া। দ্য আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025, ইয়াত আমাৰ দুটা সৰু সৰু সংশোধনী আছে। প্ৰথম সংশোধনীটো আছিল ছেকশ্যন 3। ইয়াতে যিটো চেঞ্চেলৰক যিটো এডভাইজৰী বৰ্ডৰ মেম্বাৰ নমিনেট কৰাৰ যিটো কৰ্তৃত্ব দিয়া হৈছে, আমাৰ প্ৰস্তাৱটো এনেকুৱা আছিল যে এইটো মেনেজমেণ্ট বৰ্ডক দিয়া হওক, য'ত মেনেজমেণ্ট বৰ্ডৰ চেয়াৰমেন ভাইচ চেঞ্চেলৰ যে নিজে তাৰে সেই মেনেজমেণ্ট বৰ্ডৰ চেয়াৰমেন
গতিকে চেয়াৰমেনৰ ভাইচ চেঞ্চেলৰ অকলে এই কৰ্তৃত্ব নিদি পেলাই মেনেজমেণ্ট বৰ্ডক এই কৰ্তৃত্ব দিয়াৰ কাৰণে আমি প্ৰস্তাৱ ৰাখিছোঁ। আৰু ছেকেণ্ড এমেণ্ডমেণ্ট আছিল আপোনাৰ Section 8 of Section 8 of Committee to settle the bifurcation of the colleges and institutions. ইয়াতে যিটো কমিটি কৰা হৈছে কাৰণ ইয়াতে বহুত বিত্তীয় কথাও থাকিব। ইয়াতে দেখা গৈছে যে চিফ ছেক্ৰেটাৰী, চেয়াৰমেন, এগ্ৰিকালচাৰ প্ৰডাকশ্যন কমিশ্যনাৰ মেম্বাৰ, ৰেজিষ্ট্ৰাৰ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি মেম্বাৰ, ডিন অফ ভেটেৰিনেৰী কলেজ মেম্বাৰ, ডিন অফ ফিচাৰী কলেজ মেম্বাৰ আৰু সিনিয়ৰ মোষ্ট সেক্ৰেটাৰী ভেটেৰিনেৰী ডিপাৰ্টমেণ্ট মেম্বাৰ সেক্ৰেটাৰী। যেহেতু ফাইনেন্স ডিপাৰ্টমেণ্টৰ বহুত কথা ইয়াত জড়িত থাকিব, আমি প্ৰস্তাৱ কৰিছোঁ যে ফাইনেন্সৰ যিজন সেক্ৰেটাৰী তেওঁ এই কমিটিত মেম্বাৰ হিচাপে থাকক। এইটো আমাৰ এই সংশোধনী আছিল। ঠিক আছে, হ'ব কোনোবা এজন কওক, কোনে ক'ব? মাননীয় অধ্যক্ষ মহোদয়, ভেটেৰিনাৰী কলেজৰ পৰা আমি ইউনিভাৰ্চিটি পালোঁ, এইটো ভাল পদক্ষেপ। কিন্তু কথা হ'ল যে ভেটেৰিনাৰী যিবিলাক গ্ৰেজুৱেট আছে গোটেই অসমত পাছ কৰি বহি আছে, এতিয়াও বহুতৰ চাকৰি বাকৰি নাই। আৰু আমাৰ ভেটেৰিনাৰী হস্পিটেলবিলাক, চাব চেণ্টাৰবিলাক যিবিলাক আছে এইবিলাকৰ বহুত পুতলগা অৱস্থা। এই আপোনাৰ পশুধনখিনিৰ চিকিৎসাৰ কাৰণে এই যিবিলাক হস্পিটেল বা ব্যৱস্থাপনা, ইয়াতে মানে পৰ্যাপ্ত সা সুবিধাও নাই, ডক্টৰো নাই। এইসকল মানে চেঞ্চ নাই বুলি নহ'লেতো আন্দোলন কৰিব আহি আমাৰ সোমাই গ'ল ভিতৰত সেইসকলে। গতিকে এতিয়া যিহেতু আমি কলেজৰ পৰা ইউনিভাৰ্চিটিলৈকে পৰ্যায়লৈকে পাইছোঁ, যিবিলাক ডক্টৰ আছে তেখেতসকলে এতিয়াও চাকৰি বাকৰি নাই। যিহেতু হস্পিটেলবিলাকত বহুত পোষ্ট খালী, বহুত দৰকাৰ আমাৰ। আমি এইখিনিক চিকিৎসাৰ কাৰণে, পশুধনখিনি চিকিৎসাৰ কাৰণে পৰ্যাপ্ত সুবিধা দিব পৰা নাই, ডক্টৰ দিব পৰা নাই। গতিকে এই বিষয়ে যেহেতু আমি ইউনিভাৰ্চিটিলৈকে গৈছোঁ, চৰকাৰে দৃষ্টি দিব লাগে। ভেটেৰিনাৰী গ্ৰেজুৱেট যিসকল পাছ কৰি বহি আছে সেইসকলক নিযুক্তিৰ ব্যৱস্থা কৰিব লাগে। ফাৰ্মাচিষ্ট আছে, ডক্টৰ আছে তেখেতসকলক, আৰু ভেটেৰিনাৰী হস্পিটেল যিবিলাক আছে গোটেই অসমত, চাব চেণ্টাৰ যিবিলাক আছে এইবিলাক অৱস্থা ঠিক ঠাক কৰি তাতে ডক্টৰ আৰু ষ্টাফ নিযুক্তি দি যাতে আমি ভাল কৰিব পাৰোঁ। নহ'লে ইউনিভাৰ্চিটি পাতিলেতো আৰু কি লাভ হ'ব? এইখিনি কথা, এই যিহেতু বিল আহিছে তাৰ যোগেদি মই কথাখিনি আপোনাৰ যোগেদি চৰকাৰৰ দৃষ্টিগোচৰ কৰিলোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আসাম ভেটেৰিনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025 যিটো উদ্দেশ্যে অনা হৈছে, মুঠতে আমি যি বুজি পাইছোঁ, আগতে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি যোৰহাটৰ অধীনত চলিছিল। আমাৰ খানাপাৰা ভেটেৰিনাৰী কলেজ, ৰহা ফিচাৰী কলেজ, বা আমাৰ ফিচাৰী, এগ্ৰিকালচাৰ এণ্ড ভেটেৰিনাৰী তিনিটা ডিপাৰ্টমেণ্টৰে গোটেই কলেজবিলাক যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত চলিছিল। এতিয়া চৰকাৰে এতিয়া ভাগ কৰি ভেটেৰিনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটিটো বেলেগ কৰা হ'ল, এগ্ৰিকালচাৰটো বেলেগ কৰা হ'ল, দুভাগ কৰা হৈ আছে। আৰু এই বিলখনৰ জৰিয়তে মূলত যে মানে আগৰ যিহেতু এখন ইউনিভাৰ্চিটিৰ আণ্ডাৰত আছিল, যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত, এতিয়া কোন কলেজ, কোন এছেটবিলাক এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত থাকিব আৰু কোনবিলাক এছেট, কোন কলেজ, কোন সম্পদবিলাক ভেটেৰিনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আহিব, চৰকাৰে এই বিলৰ জৰিয়তে এটা বিভাজন, এইটো এটা স্পষ্টত ভাগ বিতৰণটো কৰিব বিচাৰিছে। মূল উদ্দেশ্য যিটো আমি বুজি পাইছোঁ, এতিয়া ভাগ বিতৰণ কৰিব যাওঁতে ইয়াত আমি দেখিছোঁ, ঠিক আছে, যিহেতু এতিয়া ইউনিভাৰ্চিটিখন বেলেগ হ'ল, এতিয়া আগৰ মানে পৈতৃক ভেটিৰ পৰা এতিয়া যেতিয়া তেওঁলোকৰ ঘৰটো পৃথক কৰিব, গতিকে কোনে কি সম্পত্তি পাব, কোনে কিমান লৈ যাব, এইটো ভাগ কৰিবই লাগিব। চৰকাৰে এইটো কৰি দিয়াটো দায়িত্ব। কিন্তু ইয়াতে আমাৰ বাকীখিনি ঠিকে আছে, এইটো ভাগ বিতৰণ হ'ব। এটা সময়ত এইটো হ'ব পাৰে যে এতিয়া যিটো আসাম ভেটেৰিনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি, ইয়াতো দুই ভাগ হ'ব পাৰে, ভেটেৰিনাৰী ইউনিভাৰ্চিটি ছেপাৰেট, ফিচাৰী ইউনিভাৰ্চিটি ছেপাৰেট, তাতো ভাগ বিতৰণ হ'ব, আৰু হ'বও লাগিব এটা সময়ত। কিন্তু ইয়াত আমি মাত্ৰ দুটা সংশোধনী প্ৰস্তাৱ আনিছোঁ, এই দুটাই, যে ইয়াত ভাগ বিতৰণ কৰাৰ কাৰণে যিটো কমিটি ইয়াত কৰি দিয়া হৈছে, যে এই কমিটিয়ে মানে তেওঁলোকে চাব যে কোন ইউনিভাৰ্চিটি, কোন প্ৰপাৰ্টিবিলাক এই ইউনিভাৰ্চিটিৰ আণ্ডাৰত থাকিব, কোনবিলাক আগৰ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ আণ্ডাৰত থাকিব। এই যিখন কমিটিয়ে ভাগ বিতৰণ কৰিব, সেই কমিটি আকৌ এনেকুৱা নিৰপেক্ষ হ'ব লাগে যে তেওঁলোকে যিটো কৰিব দুইখন ইউনিভাৰ্চিটিয়ে মানি ল'ব। যোৰহাট এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিয়ে মানি ল'ব যে আপোনালোকে যেনেকে কৈছে এইটো ৰিজনেবল, ঠিকে আছে এইফালে। গতিকে তাত যাতে সেই কমিটিলৈ যাতে কোনো প্ৰশ্ন উত্থাপন নহয়, সেইকাৰণে আমি ইয়াত এটা প্ৰস্তাৱ আনিছিলোঁ যে কমিটিখন বনাই দিতে দিছে চিফ ছেক্ৰেটাৰী, আসাম চেয়াৰপাৰ্চন, এইটো ক'ব লগা কাৰণ নাই। চিফ ছেক্ৰেটাৰী চব ডিপাৰ্টমেণ্টৰ মূল মালিক
তেখেত যেতিয়া চেয়াৰপাৰচন তেখেতে ভাগ বিতৰণ কৰি দিলে দুই পক্ষই মানিব আচ্ছা বাকী ঠিক আছে এগ্ৰিকালচাৰ প্ৰডাকশ্যন কমিশ্যনাৰ মেম্বাৰ ৰেজিষ্ট্ৰাৰ আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ পৰা লোৱা হৈছে ৰেজিষ্ট্ৰাৰ ঠিক আছে তাৰ পৰা যিহেতু ভালৰি কাটি আহিব তাৰপিছত ডিন ভেটেনাৰী কলেজ মেম্বাৰ আৰু লোৱা হৈছে ফিচাৰী কলেজৰ ডিন মেম্বাৰ ইয়াতে 6 নম্বৰত যিটো লৈছে চিনিয়ৰ মোষ্ট ছেক্ৰেটাৰী অফ ভেটেনাৰী ডিপাৰ্টমেণ্ট ইয়াত আমি এটা সংশোধনী দিছোঁ যে ভেটেনাৰী ডিপাৰ্টমেণ্টৰ পৰা যদি ছেক্ৰেটাৰীজনক লোৱা হ'ল তেতিয়াহ'লে চিনিয়ৰ মোষ্ট ছেক্ৰেটাৰী ফিচাৰী ডিপাৰ্টমেণ্টৰজনকো ৰখা হওক কমিটিত তেতিয়া তেওঁলোকে ক'ব পাৰিব যে আমাৰ কমিটিত ভেটেনাৰী ডিপাৰ্টমেণ্টৰ ছেক্ৰেটাৰীক ৰাখিলে আমিও এটা কনষ্টিটুৱেণ্ট পাৰ্ট কিন্তু আমাৰ ছেক্ৰেটাৰীজনক নাৰাখিলে এই সংশোধনীৰ প্ৰস্তাৱটো আনিছোঁ যে ফিচাৰী ডিপাৰ্টমেণ্টৰ ছেক্ৰেটাৰীজনকো ৰখা হওক আৰু এটা সংশোধনী আছিলে যে ইয়াত চেঞ্চেলৰে যিটো 3জনীয়া বডি বনাই হেৰি কমিটি বনাই দিব এই ভাইচ চেঞ্চেলৰ নিযুক্তিৰ কাৰণে সেই তাতে আমি এটা প্ৰিফাৰেবলি আমি কৈছিলোঁ যে ফিচাৰী কলেজ বা ভেটেনাৰী কলেজৰ ৰিটায়াৰ্ড প্ৰিন্সিপাল বা ডিপাৰ্টমেণ্টৰ ডিৰেক্টৰ ৰিটায়াৰ্ড তেওঁলোকৰ মাজৰ পৰা হ'লে ভাল যে 3জন যে দিব এই দুটাই আমাৰ এমেণ্ডমেণ্ট আছিলে আপোনাৰ জৰিয়তে আমি এইটো মন্ত্ৰীমণ্ডলৰ দৃষ্টিগোচৰ কৰিলোঁ ঠিক আছে অধ্যক্ষ ডাঙৰীয়া অতিকৈ গুৰুত্বপূৰ্ণ এখন বিল দি আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল আৰু দি আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি অত্যন্ত গুৰুত্বপূৰ্ণ ৰাজ্যখনৰ বাঢ়ি অহা নিবনুৱা সংস্থাপনৰ যথেষ্টখিনি ইয়াতে থল আছে আৰু ৰাজ্যখনৰ যিটো আৰ্থিক অৱস্থা লাহে লাহে বেছিকৈ ঋণ ল'ব লগা হৈছে ৰাজ্য চৰকাৰখনে গতিকে অসমৰ উৎপাদন ক্ষমতা বৃদ্ধিৰ ক্ষেত্ৰতো যথেষ্টখিনি এই ইউনিভাৰ্চিটিৰ ওপৰত নিৰ্ভৰ কৰিব যদি ভালকৈ পৰিচালিত হয় অধ্যক্ষ ডাঙৰীয়া ইয়াৰ আগতে আমি দেখিছোঁ যে শিক্ষাখণ্ডত বহু ইউনিভাৰ্চিটি ৰাজ্য চৰকাৰখনে কৰিছে তাক আমি ভালে পাইছোঁ কিন্তু দেখা যায় যে ইউনিভাৰ্চিটি এখন মহাবিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয় এতিয়া এখন চাইনবোৰ্ডত এখন মহাবিদ্যালয় আছে মহাটো কাটি বিশ্ববিদ্যালয় লগাই দি তাক কেৱল নামকৰণ কৰিলেই নহ'ব তাৰ ভিতৰত গোটেই আন্তঃগাঁথনিৰ পৰা আৰম্ভ কৰি শিক্ষা ব্যৱস্থাৰ পৰা আৰম্ভ কৰি তাত বাজেটৰ পৰা ধন দিয়াৰ পৰা আৰম্ভ কৰি সকলোখিনি আমি গুণগত দিশসমূহ চাব লাগিব গতিকে মই আপোনাৰ জৰিয়তে মাননীয় মন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি আহ্বান জনাওঁ যে দি আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটিৰ যি বিল আনিছে এই বিলৰ জৰিয়তে কেৱল বিলখনৰ কথাই নহয় এই ভেটেনাৰী আৰু ফিচাৰী ইউনিভাৰ্চিটিখনক সবলীকৰণ ভালকৈ কৰিব লাগে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া বিত্তমন্ত্ৰী ডাঙৰীয়া ইয়াৰ ওপৰত গুৰুত্ব দিব লাগে কাৰণ এই ইউনিভাৰ্চিটিৰ জৰিয়তে অসমৰ ভৱিষ্যত ভাল হোৱাৰ যথেষ্টখিনি কিন্তু ইয়াতে যথেষ্ট সুযোগ আছে গতিকে কেৱল এমেণ্ডমেণ্ট আনিছে ঠিকে আছে কিন্তু ইয়াক আৰু কেনেকৈ বেছিকৈ গ্ৰহণযোগ্যতা বঢ়াব পাৰি ইয়াৰ জৰিয়তে ইয়াৰ পৰিসৰ কেনেকৈ বৃদ্ধি কৰিব পাৰি ইয়াৰ আসনৰ সংখ্যা ছাত্ৰ ছাত্ৰী পঢ়াৰ আসনৰ সংখ্যা কেনেকৈ বৃদ্ধি কৰিব পাৰি আৰু ইয়াৰ জৰিয়তে ৰিচাৰ্চ কৰি কেনেকৈ ভেটেনাৰী আৰু ফিচাৰী ডিপাৰ্টমেণ্টত ভালকৈ ৰিচাৰ্চ কৰি ভাৰতৰ আন আন দেশত যিসমূহ প্ৰদেশত এই ক্ষেত্ৰত যথেষ্ট আগবাঢ়ি গৈছে সেইসমূহৰ লগত আমি গোটেইখিনি একেলগে তেওঁলোকৰ লগত এটা বুজাবুজি চুক্তিৰে বা আমাৰ ভাৰতৰ বাহিৰৰ কোনো দেশত যদি এনেকুৱা ভেটেনাৰী আৰু ফিচাৰীৰ ক্ষেত্ৰত ভাল তেওঁলোকে ফলাফল পাইছে বা ভাল ৰিজাল্ট কৰবাত দেখাইছে তেওঁলোকৰ লগতো দেশৰ বাহিৰৰ বিশ্ববিদ্যালয়সমূহৰ লগতো বুজাবুজি চুক্তিৰে তেওঁলোকৰ লগত আহি থকা সময়খিনিত অসমৰ এই ভেটেনাৰী আৰু ফিচাৰী ইউনিভাৰ্চিটিটোক আৰু বেছি শক্তিশালী কৰিব লাগে ঠিক আছে ধন্যবাদ ক'ব অনাৰেবল মিনিষ্টাৰ মাননীয় অধ্যক্ষ মহোদয় এই 2025 আসাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিলৰ উদ্দেশ্যটো হ'ল আসাম কৃষি বিদ্যালয় মানে আসাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আৰু আসাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটিৰ মাজত যে আমাৰ সম্পদৰ বুজাবুজি কাৰণে এটা কমিটি গঠন আৰু এই যে তাৰ কাৰণে কেইটামান এমেণ্ডমেণ্ট আহিছে এমেণ্ডমেণ্ট 2 11 13 24 35 36 50 54 55 56 and 67 তাতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি উদ্যোগ যে ভেটেনাৰী সেক্টৰ হোক বা গোটেই প্ৰত্যেকটা ডিপাৰ্টমেণ্ট যাতে অসমত সুচাৰুৰূপে ভালকে আগবাঢ়ি যায় আৰু এটা শক্তিশালী ৰূপত অসম যাতে গঢ়ি উঠে ইয়াত যি এমেণ্ডমেণ্ট যিটো আহিছে যে clause 3 in sub clause 1 in proposed subsection
1, the word chancellor in line 2 substitute by board of management. তাতে অলরেডি আমার এই যে বোর্ড অফ ম্যানেজমেন্ট তাতে ভাইস চ্যান্সেলর অ্যাপয়েন্টমেন্ট হব তাতে যে বোর্ডৰ হৈছে তাতে ইয়াত অ্যামেন্ডমেন্ট যেটো আছে আমাৰ সেকশন 13 তাতে লিখা আছে অলরেডি ক্লিয়ার যেটো এটা এডভাইসরি বডি আর এডভাইসরি বডি shall consist their members each shall be nominated by the chancellor একজন চ্যান্সেলর মহামান্য চ্যান্সেলর একজন নমিনেট করব একজন এক্সিকিউটিভ কাউন্সিল আসাম এনিম্যাল হাজবেন্ডারি ফিশারি ইউনিভার্সিটির পড়া একজন নমিনেট হব আর স্টেট গভর্নমেন্টের পড়া একজন নমিনেট হব আৰু the chancellor shall appoint one of them as the chairman of the advisory board chancellor মহোদয় ইয়াত একজন চেয়ারম্যান হিসাবে মনোনীত কৰিব তো আমি ভাবো যে এইটো যেহেতু চ্যান্সেলর আছে তাতে সাবস্টিটিউটৰ কোনো প্ৰয়োজন নাই আৰু ইয়াত আমাৰ শ্ৰী আমিনুল ইছলাম সিনিয়ৰ আৰু তেখেতৰ গোটেই বিধায়কে আইডিয়া ফৰ মেম্বাৰ্ছ যিটো এমেন্ডমেন্ট আহিছে যে ইন ক্লজ 4 ইয়াত যে কমিটিত যে কোৱা হৈছে যে ৰিটায়াৰ্ড প্ৰিন্সিপাল of Raw Fishery College or one retired principal Assam Veterinary College Khanapara or Director Department of Veterinary কিন্তু ইয়াত অলরেডি লেখাই আছে যে ক্লজ amendment 11 in the field of veterinary animal husbandry dairy and the fishery sciences তাৰ পৰা যে বেছি এক্সপেৰিয়েন্স হ'ব তেখেতক ইয়াত মানে মনোনীত কৰা হ'ব আৰু ইয়াত আমাৰ বিৰোধী দলপতি 3 নম্বৰ যেটো ক্লজ 8 দেৱব্ৰত শইকীয়া আমাৰ বিৰোধী দলপতি মহোদয় তেখেতৰ মেম্বাৰছে যেটো এমেন্ডমেন্ট ইয়া কৈছে যে ইন সাবক্লজ 2 after the serial number 6 a new serial number shall be added as 7 secretary finance department member তো আমি ভাবো যেহেতু চিফ সেক্রেটারি এই কমিটির মেইনলি চেয়ারম্যান চিফ সেক্রেটারি আসাম চেয়ারম্যান তো তাতে আর আমি ভাবো যে ইয়াত আৰু প্ৰয়োজন নাই চিফ সেক্রেটারি যদি ভাবে তেতিয়াহলে কোঅপ কৰিব পাৰে আৰু 4 নম্বৰ আহিছে শ্ৰী আমিনুল ইছলাম সিনিয়ৰ আৰু শ্ৰী আশৰাফুল হুছেইন এণ্ড AIDF all members in clause 8 in subclause 2 after the serial number 6 a new serial number shall be added as the senior most secretary fishery department member etu আমি অলরেডি ভাবিছো যে ইয়াত যেহেতু ডিন ভেটেরিনারি কলেজ আৰু ফিশারি আৰু এনিমেল হাজবেন্ডারি দুটা মিলাই এটা ইন্ডিপেন্ডেন্ট ইউনিভার্সিটি হ'ব তো এটো একসেপ্ট কৰা হ'ব এটো যে ফিশারি ডিপার্টমেন্টৰ পৰা সিনিয়র মোস্ট সেক্রেটারি তাতে সংযুক্ত মানে ইয়াত আৰু একজন মেম্বাৰ লোৱা হ'ব এটো আছিল মেইন উদ্দেশ্য আৰু আমাৰ রফিকুল ইসলাম সাহেবের যেটু কথা কলে যে আমার এনিমেল হাজবেন্ডারি এন্ড ভেটেরিনারি ডিপার্টমেন্ট মানে অ্যাপয়েন্টমেন্টর কথা যোৱা 16 ফেব্রুয়ারি 69 ডক্টরস নতুনকে অ্যাপয়েন্টমেন্ট দেওয়া হয়েছে মাননীয় মুখ্যমন্ত্রী মহোদয়ের যেটু আগ্রহ যে এই ডিপার্টমেন্ট এনিমেল হাজবেন্ডারি এন্ড ভেটেরিনারি ডিপার্টমেন্ট যাতে খুব ভালকে অ্যাক্টিভলি কাম করে যায় আৰু আমাৰ বিধায়ক জাকির হোসেন সিকদার মহোদয় কৈছে যে এইটো বহুত স্কোপ আছে এইটো একদম কথা সত্য যে তাতে বহুত স্কোপ আছে তার কারণে ইকোনমিক আপলিফমেন্ট স্কিলড হিউম্যান রিসোর্সেস তার পিছত আমি স্পেসিফিক যদি আমি ভাবো যে এই ডিপার্টমেন্টের কারণে প্রত্যেকটা সেক্টর যাতে ভালকে যাতে আগবঢ়াই লৈ যাব পাৰো তার কারণে মাননীয় মুখ্যমন্ত্রী মহোদয় আৰু ব্যৱস্থা হাতত লৈছে এইবাৰ বাজেটো আপোনালোকে দেখিছে যে এনিমেল হাজবেন্ডারি আৰু ভেটেরিনারি ডিপার্টমেন্টের কারণে 650 ক্ৰোৰছৰ ওপৰত বাজেট নিৰ্ধাৰিত হৈছে তো তাৰ কারণে যে এই আসাম ভেটেরিনারি এন্ড ফিশারি ইউনিভার্সিটি যে অ্যামেন্ডমেন্ট বিল এটো মানে
আমাৰ অসমৰ কাৰণে খুব ভাল এটা ব্যৱস্থা হ'ব যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যে আগ্ৰহ যে এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনাৰী ডিপাৰ্টমেণ্ট যাতে খুব ভালকৈ আগবাঢ়ি যায় আৰু ভালকৈ এফেক্টিভলি কাম কৰি যায় তাৰ কাৰণে যি উদ্দেশ্য হাতত লৈছে তাৰ কাৰণে আমি ভাবোঁ যে এই বিলৰ খুব মান্যতা আছে আৰু আপোনালোকে যি এমেণ্ডমেণ্ট আনিছে তাৰ আমি বিশ্লেষণ দিছোঁ এটা আমি অলৰেডি মানি লৈছোঁ এইটোৱে আমাৰ মূল বক্তব্য আছিল আমি এতিয়া বিধেয়কখন স্যার সদন দফাই দফাই বিবেচনাৰ বাবে লোৱা হ'ব স্যার আৰু কিবা আছে ক'ব পাৰিম নেকি মাননীয় অধ্যক্ষ মহোদয় মানে ৰিপ্লাই দি দিলে পইণ্ট যদি কিবা আছে টু দ্য পইণ্ট কিবা যদি ক্লেৰিফিকেশ্যন আছে যিটো কমিটিৰ ক্ষেত্ৰত মাননীয় মন্ত্ৰী মহোদয়ে যিটো উত্তৰ দিছে মই সিমানখিনি যুক্তিসংগত হোৱা বুলি ভাবা নাই এই যিটো বাইফাৰ্কেশ্যনৰ কাৰণে যিটো কমিটি বনাইছে চিফ ছেক্ৰেটাৰী চেয়াৰমেন আছে ঠিকে আছে আনকি যদিও আমাৰ ফালৰ পৰা অকল ফাইনেন্স ছেক্ৰেটাৰীক ইয়াতে এড কৰিবলৈ কৈছোঁ মই আৰু ইউডিএফ দলৰ ফালৰ পৰা যিটো এমেণ্ডমেণ্ট আনিছে যে ফিচাৰী ছেক্ৰেটাৰীক ফিচাৰী ছিনিয়ৰ মোৰ ছেক্ৰেটাৰীক এই কমিটিৰ মেম্বাৰ কৰিব লাগে মই তেওঁলোকৰ এই সংশোধনীকো মই সমৰ্থন জনাইছোঁ কাৰণ চিফ ছেক্ৰেটাৰী আছেই কিন্তু বিভাগীয় কথাবিলাক বিভাগীয় ছেক্ৰেটাৰীজনে যিমানখিনি অৱগত চিফ ছেক্ৰেটাৰীৰ প্ৰত্যেকটো পইণ্ট ইমানখিনি অৱগত নহ'ব পাৰে সেই মিটিঙত গতিকে মই ভাবোঁ যে মাননীয় মন্ত্ৰী মহোদয়ে কৈছে যুক্তি দিছে হয়তো গৃহীত হৈ যাব কিন্তু আমাৰ কনচাৰ্ণ এইটোৱে যদি সম্ভৱ এই কথাটো ডাঙৰ জটিলতাও নহয় কাৰণ গোটেইখিনি অফিচাৰে যাতে এই গোটেইখিনি কথা সুন্দৰভাৱে খাই আপোনালোকৰে ভাল হ'ব গতিকে ফিচাৰী ডিপাৰ্টমেণ্ট ছেক্ৰেটাৰী থাকিল ফাইনেন্সৰ ছেক্ৰেটাৰী থাকিল কথাবিলাক এই মিটিঙত ধুনীয়াকৈ হৈ যায় আৰু চাওক এই বিষয়টো অসমৰ মুঠ জনসংখ্যাৰ ৮০% জনসংখ্যাক প্ৰত্যক্ষভাৱে চুই যোৱা বিভাগ এইটোৱে ডিপাৰ্টমেণ্ট যি ডিপাৰ্টমেণ্টে অসমৰ ৮০% মানুহক চুই যায় আমাৰ গতিকে সঠিকভাৱে পৰিচালিত হ'বলৈ সঠিক সিদ্ধান্ত প্ৰয়োজন মাননীয় অধ্যক্ষ মহোদয় যেহেতু আমাৰ চিফ ছেক্ৰেটাৰী এই কমিটিৰ চেয়াৰমেন আমি ভাবোঁ তাতে যদি চিফ ছেক্ৰেটাৰী ভাবে তেতিয়াহ'লে কৰ্প কৰিব পাৰে ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা কিন্তু যেহেতু চিফ ছেক্ৰেটাৰী আছে তেতিয়া আমি আৰু ভাবোঁ আইনত কিন্তু এইটো ব্যৱস্থা ৰখা নাই কৰ্প কৰাৰ অথৰিটি দি দিয়ক যে চিফ ছেক্ৰেটাৰী উইল কৰ্প্ট ছেক্ৰেটাৰী কিবা কৰিব লাগে নাই ঠিক আছে এতিয়া বিধেয়কখন সদনত দফাই দফাই বিবেচনাৰ বাবে লোৱা হ'ল দফা নং ২ত সংশোধনী প্ৰস্তাৱ নাই প্ৰশ্নটো হ'ল যে দফা নং ২ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং ২ বিধেয়কখনৰ অংশ হ'ল দফা নং ৩ত সংশোধনী প্ৰস্তাৱ আছে মাননীয় শ্ৰী দেৱব্ৰত শইকীয়া আৰু আব্দুল ৰছিদ মণ্ডল তেখেতসকলৰ আপোনালোকে উঠাই লৈছে আমাৰ কনচাৰ্ণটো আছে যিটো কমিটি লৈ ছেক্ৰেটাৰী পিছত কথা পাতি ল'ব ক্লজ নম্বৰ ৩ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং ৩ বিধেয়কখনৰ অংশ হ'ল দফা নং ৪ত সংশোধনী প্ৰস্তাৱ আছে আমাৰ শ্ৰী আমিনুল হুছেইন ইছলাম ডাঙৰীয়া শ্ৰী আছফুল হুছেইন লগতে সহযোগীসকল আপোনালোকে উঠাই ল'লে গতিকে দফা নম্বৰ ৪ বিধেয়কৰ অংশ হ'ব আমি সংশোধনী প্ৰস্তাৱটো উঠাই লৈ আছো কিন্তু লগতে এটা কথা খালি মই ক'ব বিচাৰিছো এটা সময়ত জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া তেতিয়া তেখেত মন্ত্ৰী হোৱা নাছিল বিধানসভাৰ মজিয়াত কৈছিল যে যদি গৰু মহ আৰু পোহনীয়া জীৱ জন্তুৰ বাক অধিকাৰ থাকিলে হয় তেনেহ'লে গোটেই অসমৰ বিলাক আহি ধৰ্ণা দিলেহেঁতেন জনতা ভৱনত ধৰ্ণা দিলেহেঁতেন ডিপাৰ্টমেণ্টেলি অলপ চালুক হেৰি কৰি আমি প্ৰস্তাৱটো উঠাই লৈছো সংশোধনী ঠিক আছে ৪ নম্বৰ বিধেয়কখনৰ অংশ হ'ব যিসকল সপক্ষে আছে কওক হয় যিসকল বিপক্ষে আছে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে দফা নং ৪ বিধেয়কখনৰ অংশ হ'ল দফা নং ৫ৰ পৰা ৭লৈ সংশোধনী প্ৰস্তাৱ নাই দফা নং ৫ৰ পৰা ৭লৈ বিধেয়কখনৰ অংশ হ'ব
যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে দফা নং 5 পৰা 7লৈ বিধেয়কখনৰ অংশ হ'ল। দফা নং 8 সংশোধনী প্ৰস্তাৱ আছে, মাননীয় শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া, শ্ৰী আব্দুল ৰছিদ মণ্ডল লগতে সহযোগীসকলৰ এইটো অলৰেডি সংশোধনীটো মানি লৈছে। গতিকে যিসকলে সংশোধনী প্ৰস্তাৱৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে সংশোধনী প্ৰস্তাৱটো গৃহীত হ'ল। গতিকে 8 নং দফা সংশোধন সহ বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে দফা নং 8 সংশোধন সহ বিধেয়কখনৰ অংশ হ'ল। দফা নং 9 পৰা 12লৈ সংশোধনী প্ৰস্তাৱ নাই। প্ৰস্তাৱটো হ'ল যে দফা নং 9 পৰা 12লৈ বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে দফা নং 9 পৰা 12লৈ বিধেয়কখনৰ অংশ হ'ল। দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনামত কোনো সংশোধনী প্ৰস্তাৱ নাই। প্ৰস্তাৱটো হ'ল যে দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনাম বিধেয়কখনৰ অংশ হ'ব। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে দফা নং 1 অধিনিয়ম সূত্ৰ প্ৰস্তাৱনা আৰু দীৰ্ঘ শিৰোনাম বিধেয়কখনৰ অংশ হ'ল। মাননীয় মন্ত্ৰী। মাননীয় অধ্যক্ষ মহোদয়, মই প্ৰস্তাৱ উত্থাপন কৰোঁ যে দ্য আছাম ভেটেনাৰী এণ্ড ফিচাৰী ইউনিভাৰ্চিটি এমেণ্ডমেণ্ট বিল 2025 খন পাৰিতকৰণৰ বাবে লোৱা হওক। প্ৰশ্নটো হ'ল যে বিধেয়কখনৰ পাৰিত কৰা হওক। যিসকল সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল আৰু বিধেয়কখন পাৰিত কৰা হ'ল। এতিয়া আইটেম নম্বৰ 13 আমাৰ আণ্ডাৰ ৰুল 131 আছে, শ্ৰী দেৱব্ৰত শইকীয়া। মাননীয় অধ্যক্ষ মহোদয়, অসম আমাৰ যি আজি 13 নম্বৰ কাৰ্যসূচীত অসম চৰকাৰে আৰম্ভ কৰা অৰুণোদয় আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত সংঘটিত ব্যাপক দুৰ্নীতি নিৰ্মূলৰ বাবে সুনিৰ্দিষ্ট ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু আঁচনিৰ পৰিসৰত থকা দুখীয়া উপযুক্ত বিধৱা মহিলা, বিবাহ বিচ্ছেদ হোৱা মহিলা আৰু বিশেষভাৱে সক্ষম ব্যক্তিসকলক অগ্ৰাধিকাৰ দিব লাগে বুলি এই সদনৰ পৰা এটা প্ৰস্তাৱ গ্ৰহণ কৰা হওক। মহোদয়, যোৱাবাৰতকৈ অৰুণোদয় প্ৰথম, অৰুণোদয় দ্বিতীয়, অৰুণোদয় তৃতীয় এইখিনিৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ চৰকাৰে বিধিখিনি আৰু আগতকৈ ভাল কৰিছে। সেই কথাটো মই স্বীকাৰ কৰিছোঁ। প্ৰথম অৱস্থাত এনেকুৱা গাইডলাইন নাছিলে, কিন্তু এইবাৰ যথেষ্ট ভাল কৰিছে। আৰু লগতে জনপ্ৰতিনিধিসকলৰ প্ৰতিনিধি প্ৰতিটো পলিং ষ্টেচনত দিব বুলিও তেখেতসকলে মাননীয় মুখ্যমন্ত্ৰীয়ে যেতিয়া এইটো লঞ্চ কৰাৰ বিষয়ে ভিডিঅ' কনফাৰেন্স কৰিছিল, MLA সকলক সংযুক্ত হ'বলৈ কৈছিল, তেতিয়া তেনে এটা কথা উল্লেখ কৰিছিল। কিন্তু কাৰ্যক্ষেত্ৰত দেখা পালোঁ ওপৰৰ পৰা ভাল নিৰ্দেশ গ'লেও নিম্ন পৰ্যায়ত সেই নিৰ্দেশটো মনা নহ'ল। বিশেষকৈ মোৰ সমষ্টিৰ এটা অংশত মই কোনো প্ৰতিনিধি প্ৰতিটো পলিং ষ্টেচনত দিব নোৱাৰিলোঁ। তথাপিতো মই যিসকলে দিছে তেখেতসকলে নিয়ম অনুসৰি কৰিব বুলি বিশ্বাস ৰাখিছোঁ। আৰু যিহেতু ডিষ্ট্ৰিক্ট লেভেল কমিটিত আমি সদস্য, এই বিষয়ে আলোচনা কৰিছোঁ মাননীয় গাৰ্জেন মিনিষ্টাৰৰ উপস্থিতিত। কিন্তু মহোদয়, মই যিহেতু এইটো আগতেই দিছিলোঁ, কিন্তু আজি দৈনিক অসম বাতৰি কাকতত হিতাধিকাৰী নিৰ্বাচনত ব্যাপক অনিয়মৰ অভিযোগ, অৰুণোদয় আঁচনি বা বঞ্চিত মহিলাৰ প্ৰতিবাদ, বিশেষকৈ গোলাঘাট জিলাৰ গোলাঘাট পশ্চিম উন্নয়ন খণ্ড, বোকাখাটৰ ৰঙামাটি কৈৱৰ্ত গাঁৱৰ অঞ্চলত, ঠিক তেনেকৈ মেৰাপানীৰ গমাৰিগুৰি উন্নয়ন খণ্ড কাৰ্যালয়ত, ঠিক তেনেকৈ অন্যান্য অঞ্চলতো অভিযোগ উঠিছে যে এই ক্ষেত্ৰত বৈষম্য কৰা হৈছে আৰু বিভিন্ন ধৰণৰ অনুৰূপ বাতৰি আজি অগ্ৰদূত কাকতত প্ৰকাশ পাইছে। 4টা বিভিন্ন অঞ্চলৰ তেখেতসকলে এটা বাতৰি কৰি প্ৰকাশ কৰিছে, বিজেপি নেতাৰ গৃহত অৰুণোদয়ৰ তালিকা প্ৰস্তুত, ৰাজ্যজুৰি প্ৰতিবাদ, ধেমাজি, দৌতমা, কাকজান, লাহদৈগড়। এইখিনি বেলেগ বেলেগ অঞ্চলৰ হয়। আৰু যোৰহাট জিলাৰ তিয়কতো আজি একাংশ মহিলাই অৰুণোদয় আঁচনি বিচাৰি প্ৰতিবাদ কৰিছে। তাত উল্লেখ কৰিছে যে বিধৱা মহিলা, অবিবাহিতা মহিলা, বিশেষভাৱে সক্ষম মহিলাৰ বাবে চৰকাৰে ঘোষণা কৰিছিল অৰুণোদয় আঁচনি।
পৰৱৰ্তী সময়ত দৰিদ্ৰ মহিলাক অন্তৰ্ভুক্ত কৰা হৈছিল, কিন্তু অৰাজক অৱস্থাৰ সৃষ্টি হৈছে। এনেধৰণেৰে বিভিন্ন অঞ্চলৰ পৰা ক্ষোভ প্ৰকাশ হৈছে। বৰক্ষেত্ৰী সমষ্টিটো বোধ কৰোঁ বিকলাংগসকল বিশেষভাৱে সক্ষমসকলে প্ৰতিবাদ কৰিছিল আৰু বাছনি প্ৰক্ৰিয়াটোক লৈ কিছু সন্দেহৰ সৃষ্টি হৈছে। যিহেতু পঞ্চায়তসমূহৰ ভিত্তিত কৰা হৈছিল পঞ্চায়তৰ পুলিং ষ্টেচন কমিটি, পঞ্চায়তৰ কাৰ্যালয়বিলাক আমাৰ স্থায়ী কাৰ্যালয়, সেইবিলাকত নগৈ কোনো বিশেষ ৰাজনৈতিক ব্যক্তি, বিশেষ ৰাজনৈতিক দলৰ সভ্যৰ ঘৰৰ পৰা এই আঁচনিবিলাক তৈয়াৰ কৰা বুলি বিভিন্ন অভিযোগ আহিছে। সেই গতিকে আমি এই ক্ষেত্ৰত চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। মই আৰু বেছি সময় নলওঁ, অন্য সদস্যসকলৰ দুই এষাৰ আছে, আপুনি অনুমতি দিব বুলি আশা কৰিলোঁ। আমিনুল ইছলাম। মই শৰ্টতে ক'ম, এই অতি গুৰুত্বপূৰ্ণ এটা বিষয় এতিয়া সদনত উত্থাপিত হৈছে আৰু মানে আক্ষেপৰ কথা এইটো যে ইমান দিনে যিসকলে অৰুণোদয় পাই আছিল, এইকেইদিনত যেতিয়া লিষ্টটো তেওঁলোক মানে 4জনকৈ প্ৰত্যেক বুথ এলেকাত, ভোট কেন্দ্ৰ এলেকাত 3জন বা ক'ৰবাত 4জনকৈ মেম্বাৰ দিয়া হৈছে পলিটিকেলি, তেওঁলোকে পুৰণা যিসকল অৰুণোদয় পাই আছিল তেওঁলোকৰো আবেদন লৈছে আৰু নতুনকৈও আবেদন লৈছে। গোটেইখিনি খেলি মেলি লগাই দিব। তাৰপিছত তেওঁলোকে বাছনি কৰোঁতে আগৰ পৰা পাই থকা বহুত বিধৱা, শাৰীৰিকভাৱে অক্ষম বহুত বাদ পৰি গ'ল আৰু নতুনকৈ সম্পূৰ্ণ পলিটিকেলি হৈছে। আৰু এইটো কৰাৰ কাৰণে মই সিদিনাও মোৰ বাজেট বক্তব্যত কৈছিলোঁ যে মই সিদিনা এটা আধাৰশিলা কৰিব গৈছোঁ, তাত হুইল চেয়াৰ দি ছোৱালী শাৰীৰিকভাৱে অক্ষম আনি পেলাই মোৰ আগত ঠেলি আনি কৈছে, ছাৰ আগতে অৰুণোদয় পাই আছিলে, এতিয়া কাটি দিলে, নাম নাই। মই এতিয়া বাকৰুদ্ধ, কি কৰিম? আৰু এনেধৰণৰ কেইবাটাও কেছ হৈছে। বৃদ্ধ মানুহ মানে হুইল চেয়াৰত আনিছে, শাৰীৰিকভাৱে অক্ষম, কৈছে আগতে পাই আছিলে, এতিয়া পোৱা নাই। বিধৱা আগত পাই আছিল, এতিয়া নাম কষ্ট হৈ গ'ল। এই যে কাণ্ডটো কৰিলে, আগতেতো গাঁও সভা পাতি পঞ্চায়ত বডি আছিল, এটা চিষ্টেমৰ মাজত আনিছিল। এতিয়া এনেকে যধমতে মানুহৰ নাম মানে কমিটি বনাই দি দিয়া হৈছে এটা এটা ভোট কেন্দ্ৰত, যিসকলে মানুহ চিনি নাপায়, বেলেগ জেগাৰ পৰা কেৱল পলিটিকেল এফিলিয়েশ্যনত বেলেগ জেগাৰ পৰা এটা বেলেগ কেন্দ্ৰত তেওঁলোকক মেম্বাৰ দিয়া হৈছে। মোৰ সমষ্টিত এনেকুৱা হৈছে, দাঁতিয়ালবৰী আৰু উলুবাৰী পঞ্চায়তত প্ৰায় 2000 মানুহে প্ৰতিবাদ কৰিছে। কালিও বাতৰি আহিছে, পৰহিও এইটো বাতৰি আহিছে দাঁতিয়ালবৰী উলুবাৰীত। এনেকৈ হৈছে যিখন গাঁৱত এজনো হিন্দু মানুহ নাই, তাৰ লিষ্টত 30-40জন হিন্দু মানুহৰ নাম আহিছে অৰুণোদয়। য'ত এজন মুছলমান নাই, সেই গাঁৱত মুছলমানৰ নামো আহিছে। এই যে দাঁতিয়ালবৰী উলুবাৰীত এজনো হিন্দু মানুহ নাই, তাত বহু কেইজন হিন্দু মানুহৰ নাম লিষ্ট পাইছে। আৰু একাউণ্টবিলাক এই আগতেও যে হৈছিল, গুজৰাটত গৈ ওলাই কিছুমান একাউণ্ট নম্বৰ ইউপিৰ ওলাই, এনেকুৱা ধৰণৰ খেলি মেলি হৈছে। একমাত্ৰ পলিটিকেলি কিছু অনভিজ্ঞ মানুহক ইয়াত দায়িত্ব দিয়াৰ কাৰণে। এতিয়া আগতে অৰুণোদয় চিষ্টেমত আমি মানে যিসকল বিধৱা, বিকলাংগ বা অবিবাহিত বা ভিক্ষাবৃত্তি অৱলম্বন কৰা একেবাৰে দৰিদ্ৰ সীমাৰেখাৰ তলৰ যি মানুহে সকাহ পাইছিল, এতিয়া কিন্তু সেই মানুহখিনি আধাতকৈ বেছি বাদ পৰি গ'ল। অলপ ধনী মানুহো সোমাই গ'ল, যাৰ ঘৰত ট্ৰেক্টৰ আছে, পাৱাৰ টিলাৰ বা 4-চকীয়া যান আছে, পকা ঘৰ আছে, 15 বিঘাৰ ওপৰত মাটি আছে, তেনে মানুহ সোমাই গ'ল আৰু একেবাৰে দুখীয়া মানুহ বাদ পৰি গ'ল। এইবাৰ যিটো হ'ল, চৰকাৰে যিটো ভাবি কৰিছিল যে গোটেই পুৰণাখিনিক একেলগে এপ্লাই কৰিব দিওঁ, যাতে অসমত এইবাৰ 30 লাখ 40 লাখ বুলি যে আমি আমাৰ চৰকাৰে আমাৰ দলেহে এইখিনি দিছোঁ বুলি অহা নিৰ্বাচনতে মাৰ্কেটিং কৰিব পাৰিম। কিন্তু উল্টাটো হ'ব। এইবাৰ যি হৈছে, যেনেকে উপযুক্ত মানুহ আগতে পোৱাবিলাক যেনেকে বাদ পৰিছে আৰু যেনেকে পলিটিকেল এংগলত তেওঁলোকে ধনী মানুহক সোমাই যি এটা অৰাজক পৰিস্থিতি কৰিছে, অহা নিৰ্বাচনত কিন্তু চৰকাৰে ভাবাৰ উল্টাটোহে হ'ব। তেওঁলোকে মাৰ্কেটিং কৰিব নোৱাৰে যে আমি দিছোঁ, আমাক ভোট দিয়ক। গতিকে এতিয়া আকৌ এই চিষ্টেমটো যাতে আমি ভাবো লগাই যাতে হেৰি কৰে, এই যে মেম্বাৰবিলাক যিবিলাক কেঞ্চেল কৰি নতুনকৈ যাতে কৰাৰ কিবা চিন্তা চৰ্চা কৰে, সেইটো আপোনাৰ জৰিয়তে মই চৰকাৰ থেংক ইউ। সন্মানীয় অধ্যক্ষ মহোদয়, আমাৰ লিডাৰ অফ অপজিশ্যনে যিটো প্ৰস্তাৱ আনিছে আমাৰ অৰুণোদয় ৰূপায়ণ সম্পৰ্কত, এই প্ৰস্তাৱৰ সমৰ্থনত দুআষাৰ কথা ক'ব বিচাৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, এই অৰুণোদয় আঁচনি যিটো অৰুণোদয় 3 আঁচনি ৰূপায়ণৰ আৰম্ভণিৰ পৰাই অলপ বিসংগতিয়ে দেখা দিছে। তাৰমানে PSY যিটো মানে আপোনাৰ সমিতি বনাবলৈ দিয়া হ'ল, সমিতিবিলাক গাৰ্জিয়ান মিনিষ্টাৰে বনালে আৰু এটা বিশেষ ৰাজনৈতিক দলৰ লগত যদি তেওঁৰ মানে সম্পৰ্ক আছে তেওঁহে মেম্বাৰশ্বিপ পালে।
আৰু তাতে কিন্তু এনেকুৱা থাকিলে যদি থাকিলেহেঁতেন যে ৰিটায়াৰ্ড শিক্ষকে হ'ব বা অমুক ছ'চিয়েল ৱাৰ্কাৰ টাইপৰ হ'ব, তেনেকুৱা ধৰণৰ এটা গাইডলাইন থাকিলে বেছি ভাল আছিল। সম্পূৰ্ণ পলিটিকেল ভাৱে হোৱাৰ কাৰণে ৰাজনৈতিক মানে দলৰ সদস্য হোৱাৰ কাৰণে অলপ অসুবিধা হৈছে। আৰু এই লিষ্ট প্ৰিপাৰেশ্যনত তেওঁলোকক ভূমিকা দিয়া হ'ল। এনেকুৱা দেখা গ'ল যে এটা PSৰ মানুহ এগৰাকী ব্যক্তিয়ে 5টা 6টা 7টা PSত মানে মেম্বাৰ হ'ল, বাছনি সমিতিৰ মেম্বাৰ হ'ল। এঠাইৰ মানুহ বেলেগ ঠাইত গৈ পেলাই হ'ল। কিন্তু খালি এটাই কথা যে ৰাজনৈতিক পলিটিকেল কনচিডাৰেশ্যনত হ'ল। এই পলিটিকেল কনচিডাৰেশ্যনত মেম্বাৰখিনি চিলেকশ্যন সমিতি বনোৱাৰ কাৰণে আমাৰ প্ৰথম দুৰ্বলতা আহিল, মানে আমাৰ বাছনি প্ৰক্ৰিয়াত প্ৰথম দুৰ্বল উইক পইণ্টটো এইটো হ'ল যে ৰাজনৈতিকভাৱে সক্ৰিয় পৰিয়ালৰ পৰাহে বেনিফিচিয়াৰী চিলেকশ্যন হ'ল বা এটা পৰিয়ালতে একাধিক বেনিফিচিয়াৰী পাবলৈ সামৰ্থ্য হ'ল। এইটো পলিটিকেল লাইনত ভুল হৈ গ'ল। আৰু কিছুমান ক্ষেত্ৰত দেখা গ'ল যে ধনৰ লেনদেন হ'ল। ধনৰ লেনদেন কৰি তাৰমানে এঠাইৰ মানুহ বেলেগ ঠাইত দিছে, তেওঁৰ কোনো সামাজিক দায়বদ্ধতা নাই। তেওঁ গৈ পেলাই য'তে ধন পাইছে, যি বেনিফিচিয়াৰীৰ পৰা টকা পাইছে তাকে লিষ্টত নাম হৈছে। তাৰমানে মানে এঠাইৰ মানুহ বেলেগ ঠাইত লৈ পেলাই দিয়া হৈছে। তেনেকুৱা টাইপৰ কৰাৰ কাৰণে দুটা, এটা হ'ল পলিটিকেল চাইডত মানে আমি অলপ পলিটিকেল এফিলিয়েশ্যন থাকিলেহে মানে হিতাধিকাৰী পাবলৈ সক্ষম হ'ল। আৰু এটা হ'ল কি ধনৰ বিনিময়ত মানে দিয়া হ'ল, মানে বেনিফিচিয়াৰী দিয়া হ'ল। ইয়াৰ ফলত কি হ'ল ছাৰ, যেতিয়া অৰুণোদয় 2 লৈকে যিসকল প্ৰকৃত হিতাধিকাৰী মানে বিধৱা, বিচ্ছেদিত মহিলা, তাৰপিছত বিশেষভাৱে সক্ষম লোকসকল, তেওঁলোক ইতিমধ্যে পাই আছিল। ইতিমধ্যে তেখেতসকলে এই আঁচনিৰ সুবিধা পাই আছিলে আৰু এজ পাৰ নৰ্মছ বা এজ পাৰ গাইডলাইনছ তেওঁলোকে প্ৰকৃত হিতাধিকাৰী, উপযুক্ত হিতাধিকাৰী, ইলিজিবল হিতাধিকাৰী। গতিকে তেওঁলোকৰ নাম এই 3 যেতিয়া কৰ্তন হৈ গ'ল, সমাজত এটা সামাজিক অস্থিৰতা টাইপৰ সৃষ্টি হৈছে ক'বলৈ গ'লে। চাৰিওদিশে আন্দোলন, চাৰিওদিশে মানে এটা পৰিৱেশ আহিছে যে নাই এইবাৰ মানে অৰুণোদয়ৰ হিতাধিকাৰী বাছনিত মানে নিয়ম মতে হোৱা নাই, অনিয়ম হৈছে। গতিকে ছাৰ এটা অনুৰোধ, যিসকল পূৰ্বতে অৰুণোদয় 2.0 মানে যিসকল প্ৰকৃত বিধৱা, বিচ্ছেদিত মহিলা আৰু বিকলাংগসকলৰ নাম আছিলে তেওঁলোকক যে বাদ দিয়া হৈছে, সেইটো যাতে কোনোপধ্যেই বাদ নপৰে তাৰ কাৰণে আমাৰ চৰকাৰৰ যাতে এটা ব্যৱস্থা লোৱা হয়, এইটো অনুৰোধ ৰাখি পেলাই মোৰ ভাষণ ইয়াতে সামৰিছোঁ। ঠিক, সন্মানীয় অধ্যক্ষ মহোদয়, আমাৰ বিৰোধী দলৰ সন্মানীয় সভাপতিগৰাকীয়ে এটা গুৰুত্বপূৰ্ণ বিষয় তেখেতে উপস্থাপন কৰিছে। কিন্তু মোৰ ক'ব লগা কথাটো হ'ল যে বস্তুটোক আপোনালোকে জেনেৰেলাইজ কৰিব খুজিছে। এতিয়া আপোনালোকে যিখিনি দোষাৰোপ কৰি আছে চৰকাৰখনক, এইটো সময় নহয়েই, এইটো জাষ্ট বিগিনিং। এতিয়া আপোনালোকে DLMC বহিব, DLMCত আলাপ আলোচনা কৰিব। আপোনালোক নিজে প্ৰত্যেকগৰাকী বিধায়কে তাতে সদস্য, আপোনালোকে নিজে তাত চাবলৈ পাব যে কোন সোমাইছে, কোন ওলাইছে, কাক এইখিনি আপোনালোকে গোটেইখিনি ক'ব পাৰিব আৰু তাত নিজে নিৰ্বাচন কৰিব পাৰিব। তাকে নকৰি এতিয়া আপোনালোকে হিন্দু, মুছলমান, অমুক তমুক এইবিলাক কথা কোৱা অনুচিত। আমিনুল্লাহ কৈছে, আপোনাৰ কথা কোৱা নাই, কিন্তু আমিনুল্লাহ ক'লে কোনোবা হিন্দু বুলি কাটি দিছে, কাৰোবাই মুছলমান বুলি ভৰাই দিছে। এইবিলাক এনেকুৱা ধৰণৰ কোনো নীতি হোৱাই নাই। ময়ো হিন্দু মানুহৰ গাঁৱত থকা মানুহ, মোৰ গাঁৱতো মুছলমান আছে, আমি এইবিলাক কৰা নাই। মোৰ প্ৰায় 8-10টা মান ভোট কেন্দ্ৰ আছে অকল মুছলমান মানুহ অধ্যুষিত, তাত আমি চব মানুহক দি আছো। আৰু আপোনালোকে এইবিলাক চেঞ্চিটিভ কথাবিলাক সদনৰ মজিয়াত আনি আনি কৈ থাকে কেৱল ৰাজনৈতিক মুনাফা লুটিবৰ কাৰণে। গতিকে ইয়াৰ বিপৰীতে জনাব খুজিছো টাইম আছে, আপোনালোকে যাক দৰকাৰ আপোনাৰ সমষ্টিত আপুনিয়ে দিব লাগিব। আপোনাৰ সমষ্টিত গৈ বেলেগ এজন মানুহে দিব নোৱাৰে। আজি নগাঁও, ডিঙৰ, দুপৰীত কোনে দিব? আপোনালোকৰ মানুহেতো দিব। গতিকে আপোনালোকৰ মানুহখিনি আপোনালোকে ধুনীয়াকে ভৰাই ল'ব। আমাৰ ক'ব লগা কি, কোনো কথাই নাই।
আপোনালোকে জেনেৰেলাইজ নকৰিব যিবিলাক সমষ্টিত বেয়া হৈছে আপোনালোকে শুধৰাই লওক কিন্তু আমাৰ বিলাক সমষ্টিত খুব ধুনীয়াকে কাম হৈ আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাক যেনেকে পৰামৰ্শ দিলে বিভাগীয় মন্ত্ৰীয়ে যেনেকে পৰামৰ্শ দিছে আমি তেনেকে কৰি আছো আৰু লক্ষ লক্ষ মানুহক ইয়াক অন্তৰ্ভুক্ত কৰিব যাওঁতে অধ্যক্ষ মহোদয় কৰবাত দুই এটা কিবা সৰকি যাব পাৰে হেতুক আপুনি জেনেৰেলাইজ কৰি দিলে গোটেই আঁচনিখনৰ অৰ্থহীন হৈ যাব কাৰণ এই দুখীয়া কৃষক শ্ৰমিক মানুহৰ যিটো সূৰ্য অৰুণ মানে সূৰ্য এইটো অৰুণ মানে সূৰ্য এই সূৰ্য আপোনালোকৰ দিনত ডুব গুচি গৈছিল আৰু তাক আমি উদয় কৰিবৰ কাৰণে অৰুণোদয় কৰিব লগা হৈছে গতিকে উদয় হ'বলৈ দিয়কচোন আপুনি উদয় হোৱাৰ সময়ত আকৌ ডাৱৰ দি কিয় ঢাকিব খোজে গতিকে অধ্যক্ষ মহোদয় মই শইকীয়া ডাঙৰীয়াক বিষয়টো উত্থাপন কৰাৰ কাৰণে ধন্যবাদ জনাইছো কিন্তু জেনেৰেলাইজ কৰাৰ কাৰণে মই তাৰ প্ৰতিবাদ কৰিছো গতিকে এইটো জেনেৰেলাইজ কৰিব নালাগে আপোনালোকে সহযোগিতা কৰক অৰুণোদয় সকলো মানুহে যাতে পাবৰ কাৰণে সক্ষম হয় ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় আমাৰ সৰ্বপ্ৰথম মই আমাৰ সন্মানীয় LOP দেৱত শইকীয়া ডাঙৰীয়া যিটো প্ৰস্তাৱ আনিছে এইটো সমৰ্থনত মই দুআষাৰ কম আমাৰ আমিনুল ইছলাম ডাঙৰীয়াই যিটো কথা কৈছে তেখেতে এইটো এক্সাম্পল দিছিল যে এখন গাঁৱত এজনো হিন্দু পপুলেশ্যন নাই কিন্তু লিষ্টত হিন্দু মানুহৰ নাম আছে আৰু মুছলমান গাঁৱত এনেকুৱা গাঁও আছে যে এজনো মুছলমান পপুলেশ্যন নাই হিন্দু গাঁও তাতে মুছলমানৰ নাম আহিছে এই কথাটো তেখেতে কৈছে তেখেতে এইটো কোৱা নাই হিন্দু মুছলমানক দিছে গতিকে এইটো মই কাৰেকশ্যন কৰি দিলোঁ তেখেতক যে নহওক অৰুণোদয় যিটো মাননীয় অধ্যক্ষ মহোদয় যিবিলাক লিষ্ট হৈছে আগত যিসকলে পাই আছিল যিসকলে অৰুণোদয় পাই আছিল সেই মানুহখিনিতো গাইডলাইন দিছে যে তেখেতসকলে যদি উপযুক্ত হয় থাকিব চাকৰি বাকৰি যদি কোনোবা হৈ গৈছে চাৰিচকীয়া আছে ঠিক এনেকুৱা ধৰণৰ কোনোবা মানুহ যদি আছে সেইখিনি বাদ কৰিব বাকীখিনি থাকিব কিন্তু আমি লক্ষ্য কৰিছো এতিয়া যিটো লিষ্ট ওলাইছে আগত পোৱা মানুহ যথেষ্ট মানুহখিনি বাদ পৰিছে আমাৰ বৰপেটা জিলাতো হৈছে মোৰ জনীয়া সমষ্টিত হৈছে বিভিন্ন পঞ্চায়তৰ পৰা ৰিপৰ্ট আহিছে যে তেখেতসকলে আগত পাই আহিছিল বিলকুল জেনুইন কাৰ্ড হোল্ডাৰ হয় তেখেতসকলে আৰু BPL হয় তেখেতসকলৰ ঘৰত চাকৰিও নাই গাড়ী ঘোঁৰাও নাই কিন্তু আগত পাই আছিল বছৰ বছৰ এতিয়া নাই পোৱা এনেকুৱা বহুত হৈছে গতিকে গোটেই অসমতে এনেকুৱা ৰিপৰ্ট আমি পাই আছো এইখিনি চৰকাৰক আপোনাৰ যোগেদি আমাৰ আবেদন থাকিব যেনেকুৱা যিখিনি মানুহ পাই আছিল বিধৱা অবিবাহিত মহিলা বিশেষভাৱে সক্ষম দুখীয়া পাই থকা মানুহখিনি যাতে এজনো বঞ্চিত নহয় এতিয়া থাকিল টাৰ্গেট চৰকাৰে পাই থকা মানুহতকৈ টাৰ্গেট বঢ়াইছে কিন্তু নতুন যিটো টাৰ্গেট আমাৰ টেন্টেটিভ টাৰ্গেট মোৰ বৰপেটা জিলাৰ কথা কৈছো আগত পাই থকা মানুহখিনি মাননীয় মন্ত্ৰী আছে তেখেতে গাৰ্জেন মন্ত্ৰী আমাৰ সেইখিনি এপ্ৰুভ দিছে নতুনকৈ যিখিনি পাব সেইখিনি এতিয়ালৈকে মিটিং কৰি এপ্ৰুভ দিয়া নাই গতিকে মই আজি এইটো আহ্বান ৰাখিম যে নতুনকৈ যিটো টেন্টেটিভ টাৰ্গেট দিয়া হৈছে এই টাৰ্গেট চুবলৈ নতুন মানুহ যিখিনি পাব সেই সকলৰ সেই লিষ্টটো যাতে ডিষ্ট্ৰিক্ট কমিটি মাতি সেইখিনি অতি সোনকালে এপ্ৰুভ দিয়া হয় এইদৰে এটা ব্যৱস্থা যাতে সোনকালে কৰে আৰু এটা কথা কৈ শেষ কৰি মাননীয় অধ্যক্ষ মহোদয় অৰুণোদয় যেতিয়া দিব সূৰ্য উদয়ৰ কথা কৈছে ভাল কথা কিন্তু বহুতো সূৰ্য অস্ত হৈ আছে পাই আছিল কাটি গৈছে এতিয়া বা দুখীয়া বহুত মানুহ কিছুমানে পাব কিছুমানে নাপাব গতিকে সেই সকলৰ সূৰ্য যাতে অস্ত নাযায় গোটেই অসমত যিসকল BPL আছে যিসকল মানে APL নহয় গাড়ী ঘোঁৰা নাই তেনেকুৱা পৰিয়ালৰ প্ৰত্যেকজন মহিলাক টাৰ্গেটত লৈ লোৱাৰ কাৰণে আপোনাৰ যোগেদি চৰকাৰক অনুৰোধ জনাইছো এইটো আজি চৰকাৰে যিটো টাৰ্গেট লৈছে তাতকৈ যদি 5 লাখ বাঢ়িও যায় 10 লাখ বাঢ়িও যায় যেহেতু দিবে এনেকুৱা ধৰণৰ স্কিম যাতে গভৰ্ণমেণ্টে ল'বই যেতিয়া গতিকে সেই 5-10 লাখৰ কাৰণে যাতে সেইখিনি BPL বা দুখীয়া মানুহ বঞ্চিত নহয় এজ এ হ'ল গোটেই অসমত এই গোটেইখিনি মানুহ সাঙুৰি লৈ এই ব্যৱস্থাপনাখিনি যাতে কৰে আৰু সঠিকভাৱে সোনকালে যাতে এই কামখিনি হয় এইখিনি আপোনাৰ যোগেদি আবেদন ৰাখি ইয়াৰ সমৰ্থনত মোৰ বক্তব্য শেষ কৰিছোঁ শ্ৰী দিগন্ত বৰ্মন অধ্যক্ষ মহোদয় অৰুণোদয় আঁচনিখন আমি ভালেই পাইছোঁ কিন্তু এই যিবিলাক আঁচোৱা আছে আমি ডিষ্ট্ৰিক্টৰ মেম্বাৰ আৰু আমাৰ সমষ্টিটো পাইছোঁ কিন্তু কিছুমান ক্ষেত্ৰত অলপ সমস্যা এটা হৈছে যে যি প্ৰত্যেক বছৰে 4জনীয়া কমিটি কৰি দিছে আৰু যেতিয়া আপলোড হ'ল তেওঁলোকক মাতিলে বহুতে নাজানেও আচলতে আইডিয়াটো যে কম্পিউটাৰ ৰুমত যাই পেলাই এইটো ক্লিক কৰিব লাগে অলপ খেলি মেলি এটা হৈছে সেইকাৰণে মই এটা ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন এটা বিচাৰিছোঁ যাতে সকলো দলৰ ঊৰ্ধত বিশেষকৈ আমাৰ যিটো দেৱব্ৰত শইকীয়া ডাঙৰীয়াই আনিছে যে উইড' বা একেবাৰে বিয়া নোহোৱা ছোৱালী এইখিনি যাতে বাদ পৰি নাযায় আমি নিজেও চাম এইখিনি মোৰ আমাৰ ক্ষেত্ৰত কিন্তু এটা কথা হৈছে আমাৰ দলীয় আমাৰ সকলোকে কৈছোঁ যে মোৰ এজন মেম্বাৰহে পাইছোঁ আউট অফ 4 গতিকে মেজৰিটিৰ
সেইফালে গুচি গৈছে তথাপিও মই পৰামৰ্শ দিম ডিচিকক কম এই কথাটো আজি মই সদনতো কৈছোঁ যাতে আমাৰ যিখিনি মানুহ কোন দল আমি চাব নালাগে নাচাওঁ এইবিলাক যে যিখিনি নীতি মানুহ সেইখিনি পাব লাগে গতিকে আগৰ এটা সমস্যা হৈছে কি যে আগতে এটা বুথত আপোনাৰ টাৰ্গেট আছিলে আপোনাৰ 200 বা আগতে বেছিকৈ আছিলে এইবাৰ টাৰ্গেটটো কমি গ'ল কমি যোৱাৰ লগে লগে যিখিনি আগৰ মানুহে পাইছিল কিছুমান নতুনকৈ এপ্লাই কৰিবলগীয়া হ'ল উন্নত চিট সিহঁতে এতিয়া হুলস্থুল কৰি আছে আমি কিয় নাপালোঁ মানে আগৰ পোৱাখিনি হয় তাতে এটা কথা সঁচা মহোদয় বহুত ভাল ধনী মানুহ পাইছে মোক এগৰাকী মানুহে কালি ফোন কৰিছে তেওঁ গাঁওবুঢ়া ঘৈণীয়েকে নাপায় জানো মোক কৈছে আমি কিয় নাপাওঁ মই গাঁওবুঢ়া হ'লে মই পৰিয়াল কিয় নাপাব এইটো নাপায় আপোনালোকে নিয়ম আছে নাপায় নুবুজে গাঁওবুঢ়াই কিয় নাপাওঁ এনেকৈ হুলস্থুলটো কৰি দিয়ে বহুতে সেইকাৰণে এটা ক্লিয়াৰ ইনষ্ট্ৰাকশ্যন এটা থাকিব লাগিব আৰু মই ভাবোঁ আগৰ যিখিনি পাই থকা মানুহে ছাৰ নাপাৰ পিছত বৰ শত্ৰুতা হয় গালি গালাজ কৰে খুব হুলস্থুল কৰে যে আগতে আমি পাই আছিলোঁ আমাৰ কাটা গ'ল ডাঙৰ এটা সমস্যা গতিকে মই ভাবোঁ অলপ এল'কেশ্যনটো অলপ বঢ়াই দিব পাৰি নেকি গভৰ্ণমেণ্টক মই ৰিকুৱেষ্ট কৰিম যে এল'কেশ্যনটো অলপ বঢ়াই দিয়ক যাতে একেবাৰে কাটি গ'লে ছাৰ আমাক দিগদাৰী কৰে ৰাইজৰ প্ৰতিনিধিবিলাকক যে আমাৰতো কাটি দিলে এটা সাংঘাতিক হিংসা এটা হয় যে আমাৰতো কাটিছে তাততো পালে বুলি কয় যে অলপ এল'কেশ্যনটো অলপ বঢ়াই যদি দিব পাৰে তেতিয়া খুব ভাল হ'ব ছাৰ ঠিক আছে সেই কমলেশ্বৰ দে অধ্যক্ষ মহোদয় দীঘলীয়া ভাল কথাটো কৈছে আৰু এল'কেশ্যনটো বঢ়াই দিব লাগে আৰু এইটো এটা পজিটিভ কথা মই যদি দেখিলোঁ আৰু আমাৰ আগৰ বক্তাই কৈছে যে অৰুণোদয় অস্ত এইবোৰ কথা বাৰ্তা ক'লে এনেকুৱা পৰিস্থিতি আছিলে বা অৰুণোদয় 1 যেতিয়া হৈছিল তেতিয়া বহুজন বিধায়কে কৈছিল যে অৰুণোদয়টো আফটাৰ ইলেকশ্যনটো বন্ধ হৈ যাব আৰু অৰুণোদয় 2 হ'ল অৰুণোদয় 3 হ'ল অধ্যক্ষ মহোদয় এতিয়া কথাটো হৈছে কি 37 লক্ষ মানুহৰ কাৰণে অৰুণোদয় দেওয়া হ'ব অধ্যক্ষ মহোদয় এইটো সৰু স্কিম নহয় আৰু 37 লাখ মানুহৰ কাৰণে এই অৰুণোদয়টো হ'ব আৰু খালি অৰুণোদয় নহয় মহিলা উদ্যমিতা CM ত্ৰিপুলে আড়াই 2.4 crores মানুহক ৰেচন কাৰ্ড দেওয়া হৈছে এই যে এটা কৰ্মযোগ্য এই কৰ্মযোগ্যক আমাক সমৰ্থন কৰিব লাগে যে গভৰ্ণমেণ্টখনে ভালকৈ কাম কৰি যাব আৰু এইখিনি দিব লগা হৈছে আপোনালোকে দিয়ক ভালকৈ দিয়ক পজিটিভলি কথা বাৰ্তাবিলাক ক'ব লাগে মই এটা বস্তু ক'ব বিচাৰিছোঁ অধ্যক্ষ মহোদয় যে এই যে ৰেচন কাৰ্ডটো পোৱাৰ লগে লগে অৰুণোদয় পায় উজালা পায় PMI পায় 20 লাখ PMI ইতিমধ্যে কমপ্লিট হৈ গৈছে আৰু আমি যদি চাওঁ যদি ইলেক্ট্ৰিক 120 ইউনিটৰ ওপৰত তলৰ ইলেক্ট্ৰিচিটি ফ্ৰী পাব এই যে এটা পৰিৱেশ সৃষ্টি হৈছে মই মাননীয় আমাৰ লিডাৰ অফ অপজিশ্যন দেৱদত্ত শইকীয়া ডাঙৰীয়ালৈ মই এটা অনুৰোধ কৰিম বাৰু আপুনি আৰতী চক্ৰৱৰ্তী স্বামী বিজয় কৃষ্ণ চক্ৰৱৰ্তী কাঠিগড়া তৃতীয় খণ্ড গ্ৰামৰ তেওঁ এখন অৰুণোদয় পায় তেওঁৰ হাজবেণ্ড কৰ্কট ৰোগী হয় প্লিজ আপুনি তেওঁৰ ঘৰত ভিজিট কৰিব যাব আৰু তেতিয়া গম পাই যাব অৰুণোদয়ৰ মানুহৰ কাৰণে কিমান গুৰুত্ব হয় আপুনি ভিজিট কৰিব যাব আৰু জয়শ্ৰী দাস 25 ইয়াৰ্ছ তেওঁৰ ঘৰটো আপুনি ভিজিট কৰিবলৈ যাব আপুনি যাব লক্ষ্মী ৰাণী ৰায় আপুনি যাব বিজয়া লক্ষ্মী শান্তি ৰক্ষিত এই যিবোৰ কথা প্ৰায় 20-25 জনৰ নাম আছে আপুনি ভিজিট কৰিবলৈ যাব তেতিয়া গম পাব মানুহৰ কাৰণে অৰুণোদয়টো কি হয় অৰুণোদয় কি হয় আৰু অৰুণোদয় পালে মানুহে কিমানখিনি এই গভৰ্ণমেণ্টখনত হেৰিয়া দিয়ে আৰু কিমান আশীৰ্বাদ দিয়ে অৰ্থাৎ আমি বিচাৰোঁ যে আগন্তুক দিন এনে পৰিৱেশ হওক আৰু আপুনি পজিটিভলি কৈ থাকক আৰু যে কিবা অকণমান যদি ইফাল সিফাল হয় যদি এইটো কেনেকৈ আমি ৰেক্টিফাই কৰিব পাৰি আমি বিশ্বাস কৰোঁ আগন্তুক দিন অৰুণোদয়টো কণ্টিনিউ হওক অসমত যাতে এই গভৰ্ণমেণ্টখন যাতে এনেকৈ কাম কৰি যায় এইটোৱে বিচাৰিছোঁ শ্ৰী জাকিৰ হোসেন মাননীয় অধ্যক্ষ ডাঙৰীয়া আমাৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই অৰুণোদয় সম্পৰ্কীয় যি এক প্ৰস্তাৱ আনিছে তাক সমৰ্থন কৰি মই দুই এষাৰ ক'ব ওলাইছোঁ সুযোগ দিয়াৰ বাবে আপোনাক ধন্যবাদ অৰুণোদয় আঁচনি সম্পৰ্কে ইতিমধ্যে আমাৰ দলৰ সন্মানীয় বিৰোধী দলৰ দলপতিৰ লগতে দুজন সতীৰ্থ বিধায়কে কৈছে আৰু তেখেতসকলৰ কথাখিনিকে সমৰ্থন জনাই মই মাত্ৰ কেইটামান কথা ক'ব বিচাৰিছোঁ যিহেতু সময় একেবাৰে কম অৰুণোদয় কোনে কোনে পাব তাৰ কাৰণে ৰাজ্য চৰকাৰে এখন গাইডলাইন দিছে যেনেকৈ বিধৱা মহিলা বিবাহ বিচ্ছেদ হোৱা মহিলা
বিশেষভাৱে সক্ষম ব্যক্তি, বয়স হৈছে কিন্তু বিয়া হোৱা নাই মহিলাসকল, দুখীয়া বুলি ইয়াতে কৈছে, বেমাৰী, বিভিন্ন বেমাৰ ধৰি দিছে, কি বেমাৰত আক্ৰান্ত হ'লে পাব, এনেকুৱাভাৱে এটা নিয়ম বান্ধি দিছে। আৰু তাৰ লগে লগে এখন কমিটিও কৰি দিছে যে অৰুণোদয় কোন সময়ত কোনটো সপ্তাহত আপোনাৰ ফৰ্ম বিলাব, গাঁও সভা কেতিয়া হ'ব, জিলা পৰ্যায়ত মিটিং কেতিয়া হ'ব, পৰ্যায়ক্ৰম এনেকুৱাভাৱে নিয়ম নীতি বান্ধি দিছে। আৰু আমি যদি দেখা পাওঁ যে চৰকাৰীভাৱে যিখিনি গাইডলাইন দিছে আৰু এই গাইডলাইন গোটেইখিনিক যদি আমি মানি চলি গোটেই লিষ্ট আমি তৈয়াৰ কৰোঁ, তালিকাখন তৈয়াৰ কৰোঁ, নিশ্চিতভাৱে ইয়াত কোনো আসোঁৱাহ নাথাকে। কিন্তু আমাৰ প্ৰশ্ন হ'ল অৰুণোদয় ইয়াৰ আগতে অৰুণোদয় 1, অৰুণোদয় 2 এনেকুৱাভাৱে নিয়ম নীতিৰ মাজেৰে চলিছিল। অধ্যক্ষ ডাঙৰীয়া, আপোনাৰ সমষ্টিৰ লগতে আমাৰ সন্মানীয় সমূহ বিধায়কসকলৰ সমষ্টিত যদি আমি দেখোঁ অৰুণোদয় 1 আৰু 2 এনেকুৱা নিয়ম নীতিৰ মাজত চলিছিল। তাৰ পিছতো আমি দেখা পাওঁ যে যিসকলে প্ৰাপ্য কিছুমান ব্যক্তি তাৰ পৰা বাদ পৰি গৈছে। আৰু আমি যেতিয়া বিভিন্ন অঞ্চললৈ যাওঁ, বিভিন্ন প্ৰগ্ৰাম বা বিভিন্ন কাৰ্যসূচীৰ মাজলৈ যাওঁ, যেতিয়া এজন প্ৰাপ্য ব্যক্তি অৰুণোদয়ৰ পৰা বঞ্চিত হৈছে, এজন ধনী ব্যক্তি যেতিয়া অৰুণোদয়ৰ তালিকাত অন্তৰ্ভুক্ত হৈছে, আৰু এই কথা যেতিয়া ৰাইজৰ মাজত ৰাজহুৱাভাৱে আমাক অভিযোগ দিয়ে, নিশ্চিতভাৱে বিধায়ক এজন হিচাপে বা এজন মন্ত্ৰী হিচাপে বা বিধানসভাৰ আপুনি অধ্যক্ষ হিচাপে আমি যথেষ্টখিনি লজ্জিত হওঁ। গতিকে 1 আৰু 2 এনেকুৱা নিয়ম নীতি থকাৰ পিছতো বহু যিসকলে পাব নলগা ব্যক্তিও অৰুণোদয়ৰ তালিকাত অন্তৰ্ভুক্ত হৈছে। এতিয়া আমাৰ কথা, আমাৰ আহ্বান চৰকাৰলৈ, আমাৰ আহ্বান বিত্তমন্ত্ৰী ডাঙৰীয়ানীলৈ যে এইবাৰ অৰুণোদয় 3 এই অৰুণোদয় 3 যিটো পদক্ষেপ লৈছে, এই পদক্ষেপত কোনো এজন উপযুক্ত ব্যক্তি যি ক্ৰাইটেৰিয়া ধৰি বান্ধি দিছে, এই ক্ৰাইটেৰিয়াৰ ভিতৰত থকা ব্যক্তিসকলে যাতে লাভ কৰে, এই তাৰ বাহিৰে যাতে বেলেগ ব্যক্তিসকলে লাভ নকৰে, তাৰ কাৰণে যাতে উপযুক্ত ব্যৱস্থা লয়। কাৰণ 1 আৰু 2 অন্তৰ্ভুক্ত হৈছে, সেই অৰুণোদয় যিসকলে পাব নালাগে তেওঁলোকক কোনো অন্তৰ্ভুক্ত কৰিলে তেওঁলোকৰ ওপৰত কোনো ধৰণৰ শাস্তিমূলক ব্যৱস্থা হোৱা নাই। গতিকে মই আজি বিত্তমন্ত্ৰী ডাঙৰীয়ানীক আহ্বান জনাওঁ যে যিসকল কোনো বিষয়া কৰ্মচাৰী বা যিসকল ইয়াৰ লগত জড়িত মেম্বাৰেই হওক বা বিধায়কে ধৰি ললো, আমি বিধায়কে হলো, যে কোনোবাৰ জৰিয়তে যদি কোনো এজন সচ্ছল ব্যক্তি অৰুণোদয়ৰ তালিকাত অন্তৰ্ভুক্ত হয়, তাৰ কাৰণে অন্তৰ্ভুক্ত হল, তাৰ ওপৰত শাস্তিমূলক ব্যৱস্থা এটা লোৱাৰ আহ্বান সমগ্ৰ ৰাজ্যবাসীক দিব লাগে। গতিকে মই আমাৰ বৰপেটাৰ কথা কওঁ, আমাৰ গাৰ্জেন মিনিষ্টাৰ মাননীয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ লগত ইতিমধ্যে আমি কেইবাখনো মিটিং কৰিছো। যিসকল আগত বৰপেটা জিলাত অৰুণোদয় পাই আছে তেখেতৰ সভাপতিত্বত পাছ হৈ গৈছে, সকলোৱে পাব, তাৰ কাৰণে মাননীয় মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছো। আৰু আহি থকা নতুন তালিকাও যাতে বৰপেটাত স্বচ্ছভাৱে হয়, তেখেতৰ গাৰ্জেনশ্বিপত গোটেইখিনি চোৱা চিতা আমিও লগতে সহযোগ কৰিম যাতে হয় আৰু গোটেই অসমতে হয়। মই বৰ্তমান এটা কথা ক'ব বিচাৰিছো অধ্যক্ষ ডাঙৰীয়া, বিজেপিৰ মাননীয় বিধায়ক চক্ৰধৰ গগৈ ডাঙৰীয়া এটা কথা কৈছে যে এইটো সূৰ্য অস্ত হৈছে কংগ্ৰেছৰ, সূৰ্য উদয় হৈছে বিজেপিৰ দিনত, সূৰ্য অস্ত হৈছিল কংগ্ৰেছৰ দিনত, অৰুণোদয়ৰ জৰিয়তে সূৰ্য উদয় হৈছে। ঠিক আছে, অৰুণোদয়ৰ জৰিয়তে মানুহক সহায় কৰি আছে, এইটো ভাল কথা। কিন্তু আমি কি এই কথাবিলাক ক'ব লগা হয়? আমি এইকাৰণে ক'ব লগা হয় যে অৰুণোদয়লৈ বাতৰি কাকতৰ শিৰোনামা দখল হয় যে বিজেপি নেতাৰ গৃহত অৰুণোদয়ৰ তালিকা প্ৰস্তুত, অৰুণোদয় তালিকালৈ বিসংগতিৰ কাৰণে প্ৰতিবাদ কৰিছে। যেতিয়া এনেকুৱা ফটোলৈ যেতিয়া প্ৰকাশ হয়, তেতিয়া আমি চৰকাৰক আমি এইকাৰণে কৈছো যে আপোনালোকে অৰুণোদয়ৰ তালিকা এনেকুৱা প্ৰস্তুত কৰক যাতে এনেকুৱা প্ৰতিবাদ নহয়, কোনো সংবাদৰ শিৰোনামা দখল কৰিব লগা নহয়, যাতে সকলো উদয় হওক, সূৰ্য বিচাৰি যাতে কোনো প্ৰতিবাদ কৰিব লগা নহয়। গতিকে অধ্যক্ষ ডাঙৰীয়া, আকৌ বিত্তমন্ত্ৰী ডাঙৰীয়াক এই অৰুণোদয়ৰ তালিকা গোটেই অসমত স্বচ্ছভাৱে হওক তাৰ আহ্বানেৰে মোৰ বক্তব্য সামৰিছো। থেংক ইউ। নালাগে আৰু পাৰ্টিৰ পৰা দিলে এটা পাৰ্টিৰ কথা একেই। এটা বেলেগ কথা ছাৰ মোৰ অলপ ক'ব লগা আছিল, মাননীয় ধন্যবাদ নালাগে আৰু মানে সময় নাই, কথা একেই অৰুণোদয়ৰ যে গোৱালপাৰা জিলাৰ সমষ্টি ভিত্তিত যিটো টাৰ্গেট ভাগ কৰা হৈছে, উদাহৰণস্বৰূপে কৈ আছো যে কোনোবা সমষ্টিৰ পপুলেশ্যনৰ 25%, কোনোবা সমষ্টিৰ পপুলেশ্যনৰ 12%। এনেকুৱাতো ৰুল হ'ব নালাগিছিল। গতিকে এই যিটো ডিছক্ৰিমিনেশ্যন এমং কনষ্টিটিউৱেঞ্চিজ ৰিগাৰ্ডিং এলোকেশ্যন অফ টাৰ্গেট অফ অৰুণোদয়, এই কথাটোৰ প্ৰতি মাননীয় মহোদয় দৃষ্টি আকৰ্ষণ অনাৰেবল মিনিষ্টাৰ ৰিপ্লাই নালাগে, মন্ত্ৰীয়ে ক'ব। আজি যিটো বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়াই
মোচন আনিছে আৰু বিভিন্ন সদস্যই ইয়াত অংশগ্ৰহণ কৰিছে মই দুআষাৰমান ক'ব বিচাৰিছোঁ আজি হাউচত এটা কথাই প্ৰতীয়মান হৈছে যে বৰ্তমান সময়ত ৰাজ্যখনত অৰুণোদয় আঁচনিখনে এখন জনপ্ৰিয় আঁচনি ৰূপে পৰিগণিত হৈছে এই কথাটো আজি প্ৰতিপন্ন হৈছে কাৰণ প্ৰত্যেকজন বিধায়কে বিচাৰিছে যে এই আঁচনিখনৰ অধিক সম্প্ৰসাৰণ হ'ব লাগে আৰু অধিক স্বচ্ছভাৱে এই আঁচনিখন ৰূপায়ণ হ'ব লাগে এই আঁচনিখনৰ পটভূমি মই চমুকে পুনৰবাৰ আপোনালোকক অনুকুৱাই দিছোঁ যে 2020 আৰু 21 বৰ্ষত বাজেটত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই আঁচনিখন আনিছিল আৰু তেতিয়াৰ পৰাই আজিৰ দিনটোলৈকে এই আঁচনিখনে এখন অতি জনপ্ৰিয় আঁচনি হিচাপে ৰাজ্যখনত আজিৰ দিনটোলৈকে পৰিগণিত হৈছে ইয়াৰ প্ৰমাণ হিচাপে অধ্যক্ষ মহোদয় আমি প্ৰথম পৰ্যায়ত প্ৰায় 18 লাখ ইয়াত সামৰিছিলোঁ বেনিফিচিয়াৰী দ্বিতীয় পৰ্যায়ত প্ৰায় 24 লাখ আজিৰ দিনটোলৈকে ইয়াত বেনিফিচিয়াৰী সামৰা হৈছে আৰু আমাৰ লক্ষ্য আছে 37 লাখ কিন্তু আপোনাক ক'বলৈ পাই ভাল পাইছোঁ যে এই আঁচনিখন আজি অসমতে নহয় আজি ভাৰতবৰ্ষতো বিভিন্ন ৰাজ্যই আমাৰ অনুকৰণত অৰুণোদয় অনুকৰণত তেওঁলোকে আঁচনি গ্ৰহণ কৰিছে পাঞ্জাবৰ এখন আমি আগবঢ়া ৰাজ্য বুলি কওঁ অধ্যক্ষ মহোদয় আপুনি জানি ভাল পাব যে পাঞ্জাবৰ এডিশ্যনেল চিফ ছেক্ৰেটাৰীয়ে আমাৰ কমিশনাৰ ফাইনেন্সলৈ এখন চিঠি লিখিছে যে আমাৰ অসমৰ যিবিলাক বেষ্ট প্ৰেক্টিছ আছে DIDSৰ যিটো পৰ্টেলত আমি এই অৰুণোদয় আঁচনিখন আপলোড কৰি আছোঁ এখন তেওঁলোকেও কৈছে যে ভাল লিকেজ নথকা পৰ্টেলত এখন ভাল আঁচনি আৰু পাঞ্জাবেও আমাৰ অসমৰ পৰা বেষ্ট প্ৰেক্টিছ শিকিবৰ কাৰণে তেওঁলোকে আমাক কেনেধৰণে শিকিব পাৰোঁ তাৰ কাৰণে আমালোকৰ পৰা সহায় বিচাৰিছে গতিকে এনেকুৱা ধৰণে আমি এই আঁচনিখন নিব বিচাৰিছোঁ অধ্যক্ষ মহোদয় যে প্ৰথম পৰ্যায়ত আমি নতুনকৈ যেতিয়া আঁচনিখন প্ৰৱৰ্তন কৰিছিলোঁ তাৰ পিছৰ পৰ্যায়ত আমাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াক আগৰ সদনবিলাকত তেখেতে কিছুমান পৰামৰ্শ আগবঢ়াইছিল তেখেতে এটা কথা কৈছিল যে এছেছমেণ্টবিলাক হ'ব লাগে এখন আঁচনি যেতিয়া ৰূপায়ণ হয় তাৰ সময় লগে লগে যেতিয়া পৰিৱৰ্তন হয় তেতিয়া আঁচনিখনৰ ৰূপায়ণৰ এটা এছেছমেণ্ট হ'ব লাগে প্ৰথম পৰ্যায়ত 20 আৰু 21ত যেতিয়া আমি 18 লাখ মানুহ ইয়াত অন্তৰ্ভুক্ত কৰিছিলোঁ আমি তাৰ পিছত আমি চিন্তা কৰিলোঁ যে আঁচনিখনৰ এটা ৰূপায়ণ সঠিক হৈছে নে নাই মানে সঠিকভাৱে এই আঁচনিখন প্ৰৱৰ্তন হৈছে নে লাভালাভ পাইছে নাই এই কথাখিনি আমি চিন্তা কৰি পেলাই আমি 2022 চনত আমি অৰুণোদয় 2.0 আমি এছেছমেণ্ট এটা কৰিলোঁ অৰুণোদয় আপোনালোকৰ মনত আছে আমাৰ সদস্যসকলৰ যে অৰুণোদয় মাহ বুলি পেলাই আমি এটা অৰুণোদয় মাহ পাতিছিলোঁ আৰু তাত আমি SSG সকল এনেকুৱা ধৰণৰ কিছুমান ব্যক্তিক আমি তাত অংশগ্ৰহণ কৰোৱাইছিলোঁ যিবোৰ আছিলে কিছুমান NGOৰ বা কিছুমান গোটেই আমাৰ সমাজৰ লগত বিভিন্ন ক্ষেত্ৰত জড়িত হৈ থকা ছাত্ৰ ছাত্ৰীসকল এনে শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকল যাৰ এনেকুৱা সামাজিক কাম কাজ কৰিবৰ কাৰণে আগ্ৰহ আছে তাৰপিছত অধ্যক্ষ মহোদয় সেইখিনি সময়ত আগৰ যি 18 লাখ বেনিফিচিয়াৰী আছিল তাৰ আমি 1 লাখ মানুহৰ নাম কৰ্তন কৰিছিলোঁ তাৰমানে সেইখিনি সময়ত কিছুমান অনুপযুক্ত মানুহ হৈ পাইছিলোঁ যাৰ ইয়াত আঁচনিখনৰ যিটো গাইডলাইনছ আছে সেই গাইডলাইনছ মানে তেওঁলোকে আচলতে সামৰি ল'ব নালাগিছিল আমি একদম স্বচ্ছভাৱে আঁচনিখন কৰিব বিচাৰিছোঁ এই কাৰণে যে প্ৰথম পৰ্যায়ত 2 আৰু 2.0 আমি 1 লাখ মানুহ কৰ্তন কৰিলোঁ তাৰপিছত আপোনালোকে জানে যে আমাৰ বিধানসভাৰ সদস্যসকলেও জানে যে 18 লাখৰ পৰা আমি 24 লাখলৈ আনিলোঁ এই যে অন্তৰ্ভুক্তিকৰণ পুনৰ হ'ল কিন্তু আজি অধ্যক্ষ মহোদয় আপোনাক মই গৌৰৱেৰে ক'ব বিচাৰিছোঁ যে আজি অৰুণোদয় আঁচনিত আমি অৰুণোদয় দিন হিচাপে আজি তেওঁলোকক সন্মান জনাই পেলাই প্ৰত্যেক মাহৰ 10 তাৰিখে আমি এইসকলক আমি পুঁজিটো কণ্টিনিউৱাছলি তেতিয়াৰ পৰা দি আছোঁ সেইটো এটা সফলতা কোনো ব্ৰেক হোৱা নাই উইদাউট এনি ব্ৰেক আৰু আমি 18 লাখৰ পৰা কিমান আনিলোঁ প্ৰায় 24 লাখ প্ৰায় 35,000 লোকক আমি সামৰিছোঁ কিন্তু এতিয়া আপোনালোকে চাব যে কাৰো বেংক একাউণ্টত খেলিমেলি নাই কোনো বেংক একাউণ্টত খেলিমেলি নাই কমপ্লিটলি DBT স্কিমত তেওঁলোকে গৈছে কেতিয়াবা কি হয় বেংকবিলাকত মানে তেওঁলোকৰ একাউণ্ট নম্বৰ খেলিমেলি হ'লে কেতিয়াবা মানে তেওঁলোকে দুজন এজন মানুহে নাপায় আমাৰ তেনেকুৱা এটা পৰ্টেলো আছে তেওঁলোকে আমাক জনাব পাৰে আমি মনিটৰিং কমপ্লিটলি কৰি আছোঁ ডেপুটি কমিশনাৰবিলাক কনষ্টেণ্ট মনিটৰিং আমাৰ টিমে কৰি থাকে তাৰ ফলত আজি জিৰ' বেলেঞ্চ অৰুণোদয় আঁচনিৰ এই 24 লাখ প্লাছ মানুহে আজি এই পুঁজিখিনি পাই আছে তাৰপিছত আমি চিন্তা কৰিলোঁ যে নতুন অন্তৰ্ভুক্তিকৰণ মই যোৱা বাজেটত মই কৈছিলোঁ যে এই আঁচনিখনৰ অধিক সম্প্ৰসাৰণ কৰিম আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াও হয়তো বিভিন্ন অঞ্চলত ভ্ৰমণ কৰিছিল তাৰ দৰিদ্ৰ মহিলাসকলে ব্যক্তিসকলে কৈছিল যে আমাকো অন্তৰ্ভুক্ত কৰিব লাগে আৰু তাৰ ফলশ্ৰুতিত আমি বাজেটত এবাৰ ক'লোঁ যে 37 লাখ নতুন আমি গোটেই আঁচনিখন নতুনকৈ সম্প্ৰসাৰণ কৰি পেলাই 37 লাখৰ আমি লক্ষ্যলৈ আগবাঢ়ি যাম এতিয়া দেৱব্ৰত শইকীয়া ডাঙৰীয়াই কৈছে যে এইবাৰ আমি ইমান স্পষ্ট নিৰ্দেশনা দিছোঁ যে ইয়াত আপোনালোকে চাব যে অধ্যক্ষ মহোদয় আমি যাতে কোনো ধৰণৰ অযোগ্য বেনিফিচিয়াৰী ইয়াত নোসোমায় অন্তৰ্ভুক্তি নহয় তাৰ কাৰণে এটা ক্ৰাইটেৰিয়া আমি দিছোঁ
যিটো আপোনালোকে চাব the basic condition to become a beneficiary for Orunodoi 3.0 is that the individual must be enrolled under National Food Security Act. সেইটো এটা মানে প্ৰাইমাৰ ফেচি যিটো কণ্ডিশ্যন হ'ল যে নেশ্যনেল ফুড ছিকিউৰিটি এক্টৰ NFSA আণ্ডাৰত কাৰ্ড হোল্ডাৰ হ'ব লাগে প্ৰথম পৰ্যায়ত কিন্তু সেইটো নাছিল আমি ইয়াত অনাৰ এইটোৱে কাৰণ যে যাৰ এজন তাৰমানে কাৰোবাৰ ঘৰত যদি এখন ৰেচন কাৰ্ড থাকে সেই মানুহজনক আচলতে দৰিদ্ৰ ব্যক্তি বুলি ভাবো সেই পৰিয়ালটো আমি দৰিদ্ৰ ব্যক্তি বুলি আমি যোগ্য ব্যক্তি বুলি ভাবো সেইকাৰণে যাতে আমাৰ প্ৰাইমাৰ ফেচি আমাৰ মানে কণ্ডিশ্যনে হ'ল প্ৰি কণ্ডিশ্যনটো হ'ল যে এজন ৰেচন কাৰ্ড থাকিব লাগিব এতিয়া সমস্যাটো ক'ত আহিল অধ্যক্ষ মহোদয় যে কিছুমান আমি প্ৰক্ৰিয়াটো চলাই আছো কোনো ফাইনেলাইজেশ্যন ইয়াত হোৱা নাই বিধায়কসকলে জানে প্ৰক্ৰিয়াটো চলাই আছো প্ৰথম কণ্ডিশ্যনটো আমি যিটো ভাবি পেলাই কৰিছিলো আৰু এতিয়া আমি আপোনাক ক'ব পাই ভাল পাইছো যে শুদ্ধভাৱে এই কণ্ডিশ্যনটো আমি অন্তৰ্ভুক্তি কৰিছো এক নম্বৰতে ইয়াৰ সম্পূৰ্ণ গাইডলাইন্স বিলাক দিয়া আছে দ্য নিউ ফেজ অফ অৰুণোদয় উইল হেভ দ্য প্ৰভিজন অফ অট'মেটিক আধাৰ চিডিং অফ দ্য বেনিফিচাৰীজ আধাৰ চিডিং হৈ যোৱাৰ লগে লগে মানুহজনৰ পৰিয়ালটোৰ গোটেইখিনি কথা আমি গম পাই যাম গতিকে এইটো এটা প্ৰুভেন মেথড হ'ল আধাৰ অট'মেটিকেলি আধাৰ চিডিং হৈ গ'ল যিহেতু অসমত যিহেতু আধাৰ চিডিঙৰ সংখ্যা যথেষ্টখিনি আমাৰ ভাল এফিডেভিট 3 নম্বৰতে অধ্যক্ষ মহোদয় আমি এটা কি কৰিছো সেলফ এফিডেভিট এখন দিছো ইয়াত এফিডেভিটখনত আপোনালোকে নিজেও চাব যে এফিডেভিটখন আমি ইতিমধ্যে পঠাই দিছো সেই এফিডেভিটত গোটেই কণ্ডিশ্যনবিলাক দিয়া আছে মই এইটোৱে ক'ব পাৰোঁ যে আজিলৈকে কোনো এখন আঁচনিত ইমান ফুল প্ৰুফ চিন্তা চৰ্চা কৰি এই আঁচনিবিলাক তৈয়াৰ কৰা হোৱা নাছিল প্ৰথমবাৰৰ বাবে ৰাজ্যখনত যিহেতু আমি যথেষ্ট সংখ্যক আমাৰ চৰকাৰৰ ধন তাত ব্যয় হ'ব তাত খৰচখিনি যিখিনি ব্যয় কৰিম সঠিকভাৱে যদি সেই ব্যয় হয় অৰুণোদয় 3.0 আমি এখন সেলফ ডিক্লাৰেশ্যন ফৰ্ম দিছোঁ আমাৰ বহুতো সদস্য কেইজনমান সদস্যই কৈছে যে ইয়াত মানে সম্পূৰ্ণ ধৰণৰ মানে ফুল প্ৰুফ হ'ব লাগে এইটোৱে ফুল প্ৰুফ ইয়াতে এখন সেলফ ডিক্লাৰেশ্যন আছে ফৰ্ম এই সেলফ ডিক্লাৰেশ্যনত কি তেওঁলোকে যদি কৰে আই এম এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম গোটেইখিনি ক্লজ ইয়াত দি আছে মানে যিখিনি তেওঁ অন্তৰ্ভুক্তি নোহোৱাৰ যিখিনি ক্লজ থাকে এক্সক্লুশ্যন ক্ৰাইটেৰিয়া গোটেইখিনি ইয়াত এটাকে দিয়া আছে আৰু তাৰপিছত আমি তাত কি লিখিছোঁ লিখিছোঁ যে that in keeping with the above terms and conditions, if at any point of time I am found to be violating Orunodoi guidelines, the government reserves the right to initiate criminal proceedings against me for any such violation. মানুহজনে যদি কিবা ভাইলেশ্যন কৰে যদি কোনোবা চৰকাৰী চাকৰিয়ালক পায় গাঁৱৰ পৰা যদি পত্নীয়ে তেওঁ বিচাৰিবলৈ নাপায় এইটো এখন লিখি দিছোঁ এটা ক্ৰিমিনেল প্ৰচিডিং তেওঁৰ এগেইনষ্টে হ'ব এইখিনি ক'ব লাগিব অধ্যক্ষ মহোদয় কাৰণ আমাৰ ইণ্টেনশ্যনটো কি আমি হাউচে চবেই কৈছোঁ যে যোগ্য ব্যক্তিয়ে পাব লাগে যোগ্য কোনোবাই যদি জোৰ জবস্তি কৰেতো এখন আঁচনি আপুনি দিব নোৱাৰিব তেওঁৰ যোগ্যতা আছে নাই সেই চোৱাৰ দৰকাৰ এৱাৰনেছ বিল্ড আপ কৰা দৰকাৰ সেইকাৰণে আমি ইয়াত প্ৰত্যেকখন দেখিব ফৰ্ম যদি কোনোবাই ফিল আপ কৰিব আগতে যিটো নাছিল এবাৰ সেলফ ডিক্লাৰেশ্যন ফৰ্ম আছে ইয়াৰ আগত আমি এফিডেভিট দিছিলোঁ এখন কাৰণ এফিডেভিট দেখোঁতে দেখিলোঁ যে উকিলৰ ওচৰলৈ যাব লাগে পইচা কেইটামান খৰচ কৰিব লাগে কাৰণ দুখীয়া জনসাধাৰণক আমি বিশ্বাসত ৰাখিব লাগিব কাৰণ মানুহক বিশ্বাসটো কৰিব লাগিব আৰু সেইকাৰণে এইবাৰ আমি বিশ্বাসত দিছোঁ তেওঁলোকক আৰু আমি আশা কৰিছোঁ যে এইখন আমাৰ হাতত আছে কাগজ এইখন কোনোবাই যদি ভাইলেশ্যন কৰে ভৱিষ্যতে তেওঁৰ ওপৰত ক্ৰিমিনেল প্ৰচিডিং দিয়া হ'ব গতিকে আমি গোটেইখিনি ফুল প্ৰুফ কৰিছোঁ অধ্যক্ষ এইবাৰ কোনো ধৰণৰ ইয়াত ৰখা নাই আমি সম্পূৰ্ণ ধৰণে ফুল প্ৰুফ কৰিছোঁ আৰু ইয়াত মনিটৰিং কমিটি এখনো আছে ভিজিলেন্স এণ্ড মনিটৰিং ইয়াত আমাৰ DLMC আছে ডিষ্ট্ৰিক্ট লেভেল মনিটৰিং কমিটি আছে য'ত আপোনালোক সদস্যসকল আপোনালোকৰ অন্তৰ্ভুক্তি আছে আৰু তাৰোপৰি আমি এজ পাৰ দ্য গাইডলাইন্স দ্য গ্ৰিভান্সেছ ৰিলেটিং টু দ্য স্কিমছ will be handled by the Orunodoi nodal officer at the district level. Or তেওঁলোকে any complaints received at the state level will be forwarded to the chairperson of the DLMC, that is district commissioner, who are responsible for causing enquiries and taking corrective measures as needed. আমি কোনো ধৰণৰ ইয়াত ফ্ল ৰাখা নাই আমি এই আঁচনিখন ফুল প্ৰুফ কৰিছোঁ আৰু তাত সেইকাৰণে কৈছোঁ যে 37 লাখ মানুহ যিহেতু অন্তৰ্ভুক্তিকৰণ হ'ব সেইকাৰণে এই গাইডলাইন্সখিনি ইয়াত দি দিছোঁ আৰু এতিয়া অধ্যক্ষ মহোদয় আমি আঁচনিখন এতিয়া আমি প্ৰস্তুত হৈ আছে তাৰ কামখিনি চলি আছে কিন্তু সম্পূৰ্ণ হোৱা নাই গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ যে আমি এইটোৱে আশা কৰিছোঁ যে 100% যোগ্য ব্যক্তি ইয়াত অন্তৰ্ভুক্তি হ'ব লাগে আৰু ইয়াত কেইজনমান বিধায়কে এই কথাখিনি লিখিছে আমাৰ আমিনুল ইছলাম ডাঙৰীয়াই কৈছে যে এইখন আঁচনি আপুনি বুজি পাইছে যে এখন হিতাধিকাৰী সৃষ্টিৰ আঁচনি নহয় এখন সঁচা অৰ্থত মহিলাসকলক সবলীকৰণ কৰা আঁচনি দৰিদ্ৰ ব্যক্তিক দৰিদ্ৰতাৰ পৰা সকাহ দিয়াৰ এখন আঁচনি আৰু অসমৰ সামাজিকভাৱে
ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ ইনক্লুজনৰ এখন আঁচনি আৰু সেইকাৰণে আজি এই আঁচনিখন মানুহে বহুতে পাবলৈ বিচাৰে মই অসুবিধাটো এটা কথাই কৈছোঁ যে আমি এতিয়া পৰ্যায়ক্ৰমে ছাৰ্ভে কৰি আছোঁ গোটেই স্ক্ৰুটিনি কৰি আছোঁ কমপ্লিটলি আমি মনিটৰ কৰি আছোঁ এটা টিমে মই যেতিয়া ক'লোঁ যে প্ৰথম আমাৰ মানে ক্লজটোৱে আছিল যে ফাউণ্ডেশ্যনটোৱে আছিলে এখন ৰেচন কাৰ্ড থাকিব লাগে বহু মানুহে কি কৰিছে যে এখন বেলেগৰ ৰেচন কাৰ্ড তেওঁ ইউজ কৰিছে মই জিলাবিলাকত আপোনাক সেই কথাখিনি চাবলৈ অনুৰোধ জনাইছোঁ মোৰ হাতত আজি তথ্যটো মই নানিলোঁ আপোনালোকক আমি গোটেইখিনি সেইখিনি দি দিছোঁ ডিচিবিলাকে আপোনালোকক জনাইছিল কোনোবা আঁচনিখন তেওঁ পোৱাৰ যোগ্য নহয় কিন্তু তেওঁলোকে কি কৰিছিলে ডাবল ৰেচন কাৰ্ডটো ইউজ কৰিছিলে এজন মানুহৰ ৰেচন কাৰ্ড এখন আছে কিন্তু তেওঁ দুখন তিনিখন মানে মানুহৰ ঘৰত তেওঁ এপ্লাই কৰিছে সেইজন যোগ্যতা তেওঁ মানে হেৰি নহ'ব ভেলিড নহ'ব তেনেকুৱা ধৰণৰ গতিকে সেইখিনিও আমি সাৱধানতা আমি অৱলম্বন কৰিছোঁ সেইবিলাক আমি স্ক্ৰুটিনি কৰি আছোঁ আমি গোটেইখিনি কনষ্টেণ্টলি মনিটৰ কৰি আছোঁ এতিয়ালৈ লিষ্টবিলাক ফাইনেল হৈ অহা নাই আপোনালোকে ইনচাৰ্জ মিনিষ্টাৰবিলাকক আমি দায়িত্ব দিছোঁ আৰু তেখেতসকলেও সময়ে সময়ে মিটিংবিলাক আপোনালোকৰ লগত কৰি আছে আৰু কৰি পেলাই এখন শুদ্ধ তালিকা তেওঁলোকে নিৰ্মাণ কৰে সেই অৱস্থাত তেওঁলোকে আছে গতিকে মই আপোনালোকক সকলোকে এইটোৱে মই হাউচত এনচিয়ৰ কৰি বিচাৰিছোঁ যে ৩৭ লাখ মানুহে ইয়াত অন্তৰ্ভুক্ত হ'ব আৰু পিছৰ পৰ্যায়ত বহুতো লোকে আমাক হয়তো ভৱিষ্যতে আপোনালোকক আবেদন কৰিব তাৰ কাৰণেও আমি প্ৰস্তুত আছোঁ সেইখিনি ভৱিষ্যতে যিসকল লোকে নাপাব তেওঁলোকৰ কাৰণেও আমি আঁচনিখন যিমান পাৰোঁ আমি পুঁজি সাপেক্ষে সামৰি ল'বলৈ চেষ্টা কৰিম গতিকে মই LOP ডাঙৰীয়াই যিখিনি মোচন আনিছে আপোনালোকে যিটো কৈছে আমি নিজেই বিচাৰিছোঁ গাইডলাইনছখনত ট্ৰান্সপাৰেণ্টলি কোৱাই আছে আপোনালোকে যিখিনি কথা আনিছিলে এই গোটেই কথাখিনি আপোনালোকে দেখিব যে ইনক্লুজন ক্ৰাইটেৰিয়াত আমি কি লিখিছোঁ ইফ এনি অফ দ্য ফলোয়িং ক্ৰাইটেৰিয়া ইজ অবজাৰ্ভ ইন কেছ অফ এন এপ্লিকেণ্ট it will be sufficient for inclusion under Orunodoi 3.0 number 1 আছে widow unmarried above the age of 45 years divorced and destitute women গতিকে 3 নম্বৰ দেখিলোঁ পাৰ্চন উইথ ডিজেবিলিটি গতিকে গোটেইখিনি কথাই ইয়াত সোমাই আছে এইকেইটা ক্ৰাইটেৰিয়া ফুলফিল কৰাৰ পিছত যিখিনি তেওঁলোকৰ কোটাটো ৰৈ যাব সেইখিনি কাক দিব লাগিব সেইখিনি দিব লাগিব যে অন্তোদয় অন্য যোজনা ওমেন বেনিফিচিয়াৰী তেওঁলোককো আপোনালোকে দিব পাৰে women in the household composite income of which is less than 2 lakhs per annum এইখিনি কথাটো আমি স্পষ্টভাৱে কৈছোঁ যে poorest of the poor যিখিনি বেলেন্স থাকিব সেইখিনি একদম সকলোতকৈ বেছি দুখীয়াজন যিগৰাকী ব্যক্তি আপোনালোকৰ দৃষ্টিত সমাজৰ দৃষ্টিত বেছি দুখীয়া হ'ব poorest of the poor হয়তো সেই ক্ৰাইটেৰিয়াত 4-5 গৰাকী অন্তৰ্ভুক্ত হ'বৰ কাৰণে তেওঁলোক বিবেচিত হ'ব কিন্তু আমি বিবেচনা কৰিব লাগিব poorest of the poor গতিকে এই গোটেইখিনি কথাই এক্সক্লুজন ক্ৰাইটেৰিয়া ইয়াত দিয়া আছে সম্পূৰ্ণভাৱে আমি MLA MP CM EM এইবিলাকৰ আমি ঘৰত মানুহ পৰিয়াল অন্তৰ্ভুক্ত নহয় গোটেইখিনি ক্ৰাইটেৰিয়া দহলে দিছোঁ আপোনালোকৰ গাইডলাইনছ কপি আপোনালোকৰ লগত আছে প্ৰায়ৰিটি ক্ৰাইটেৰিয়া আমি দি দিছোঁ ডিষ্ট্ৰিবিউশ্যন ক্ৰাইটেৰিয়া গোটেইখিনি আছে ডিষ্ট্ৰিবিউশ্যন কোটাৰ পৰা আৰম্ভ কৰি গোটেইখিনি সম্পূৰ্ণভাৱে ইয়াত আমি অতি ফুল প্ৰুফ আমি গাইডলাইনছবিলাক দি দিছোঁ এবাৰ আমি কেতিয়াবা যেতিয়া অভিযোগবিলাক শুনো লগে লগে একশ্যনো লওঁ এবাৰ আমি দেখিছিলোঁ যে আমাৰ যিটো ইনকাম চাৰ্টিফিকেট সেই ইনকাম চাৰ্টিফিকেট আমি শুনিছিলোঁ গাঁওবোৰৰ পৰা কেতিয়াবা ল'ব লাগে কোনোবাই ল'বলৈ গৈছিল তেতিয়া কিছু তাত বিসংগতি হোৱা শুনিছিলোঁ আমি লগে লগে পেপাৰত এডভাৰটাইজমেণ্ট দিছোঁ যে আসাম গভৰ্ণমেণ্ট ভেৰিফাইজ নো ইনকাম চাৰ্টিফিকেট ৰিকুৱাৰ্ড ফৰ অৰুণোদয় 3.0 এতিয়া আমি লগে লগে পোৱাৰ লগে লগে আমি শুনিছোঁ আমি লগে লগে আপোনালোকে এইটো নহয় যে গ্ৰিভান্সেছবিলাক আমি ৰিজেক্ট কৰা লগে লগে এখন পোৱাৰ লগে লগে আমি নিজে দেখিলোঁ হোৱাটছআপ গ্ৰুপত বিষয়াবিলাকৰ গ্ৰুপত মই নিজে দিছোঁ গতিকে প্ৰত্যেকটো আমি ফ্লজ এতিয়া দেখিছোঁ লগে লগে আমি ইয়াক মানে নাইকিয়া কৰিবলৈ চেষ্টা কৰি গৈছোঁ গতিকে মই অধ্যক্ষ মহোদয় আপোনাৰ জৰিয়তে সকলো মাননীয় সদস্যক মই অনুৰোধ জনাইছোঁ যে আমাৰ ভাৰতবৰ্ষৰ ভিতৰতে অৰুণোদয় আঁচনি এখন ভাল আঁচনি ৰূপে পৰিগণিত হৈছে 24 লাখলৈকে আমি অন্তৰ্ভুক্তিকৰণ কৰিলোঁ 24 লাখে সুন্দৰভাৱে পইচাখিনি তেখেতে পাই আছে উইদাউট এনি ছিংগল কমপ্লেইন গতিকে মই আশা কৰিছোঁ সেই স্পিৰিটেৰে আমি আৰু 13 লাখ 12 লাখ বা ভৱিষ্যতে বেছি অন্তৰ্ভুক্তিকৰণ হ'ব কিন্তু এই আঁচনি সম্পূৰ্ণ নিকাভাৱে স্বচ্ছভাৱে আমি কৰিবলৈ সকলোৱে প্ৰচেষ্টা গ্ৰহণ কৰক এইটো মই আহ্বান জনাইছোঁ সকলোৰে সহযোগিতা মই বিচাৰিছোঁ আশা কৰিছোঁ যে আমি যি এই আঁচনিৰ কাৰণে মই বাজেটত 5,000 কোটি টকা ধৰিছোঁ দিছ দ্য বিগেষ্ট এমাউণ্ট এভাৰ গতিকে স্বাধীনতাৰ 75 বছৰৰ পিছত দৰিদ্ৰতা নাইকিয়া কৰিবৰ কাৰণে মহিলা সবলীকৰণৰ কাৰণে অৰুণোদয় যিখন আঁচনি আনিছোঁ আমি সকলোৱে বিচাৰিছোঁ সঁচা অৰ্থত
এই সূৰ্যৰ দৰিদ্ৰ পৰিয়ালবিলাকলৈ সূৰ্যৰ পোহৰ আহিব লাগে। মই আশা কৰিছোঁ যে আপোনালোকে যিটো মোচন আনিছে সেই মোচনৰ সকলোখিনি কথাই মোৰ গাইডলাইনছত আছে আৰু ইতিমধ্যে সেইখিনি কাম বাস্তৱ ক্ষেত্ৰত ৰূপায়ণ কৰিবলৈ আমি কৰিয়ে আছোঁ। এই মোচন আনিবৰ কাৰণে মই ভাবোঁ যে আৰু কোনো ধৰণৰ মোচনটো আমাৰ প্ৰয়োজনীয়তা নাই। সকলো বিধানসভাৰ মাননীয় সদস্যক মই বা বিদ্যালয়ত এলপি কৰি অনুৰোধ জনাইছোঁ যে মোচনটো যাতে তেখেতে উইথড্ৰ কৰি লয়। ঠিক আছে। অধ্যক্ষ মহোদয় তেখেতে তেখেতটো ক'বই। মই খালি এটা তেখেতৰ পৰা এচুৰেঞ্চ বিচাৰিছোঁ। পাটোৱাৰী ইতিমধ্যে কৈছেই মই যিটো ক'ব খুজিছোঁ চাগে যে আপুনিও BTCৰ পৰা নিৰ্বাচিত হৈছে। ইয়াৰ আগত 1, 2 অৰুণোদয় BTCত গোটেই অসমৰ লগতে একেলগে হৈছে। BTCত হোৱা নাই। স্পেচিফিকেলি ক'ব নেকি কেতিয়া হ'ব আৰু কিয় হোৱা নাই? অধ্যক্ষ মহোদয় আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ। ঠিক আছে। অনাৰেবল এলপি। মাননীয় অধ্যক্ষ মহোদয়, বিত্তমন্ত্ৰী বাইদেৱে গোটেই কথাখিনি ভালকে কৈছে। আমিও বিচাৰো দুৰ্নীতিমুক্তভাৱে স্বচ্ছভাৱে হওক, যিসকলে পাব লাগে পাওক, এই কথাখিনি আশ্বাস দিছে তেখেতে। আৰু গান্ধীজীৰ যিটো বাণী আছিল যে আমাৰ চকুৰ আগত দেখা আটাইতকৈ দুৰ্বলজনক আমাৰ নিজৰ কৰ্মৰ যোগেদি যদি সহায় কৰিব পাৰোঁ সেইটোৱে কাম কৰিবলগীয়া বিষয়। সেই প্ৰিন্সিপলটো যাতে সকলো বেনিফিচিয়াৰী চিলেকশ্যন কমিটিয়ে ফ'ল' কৰে তাৰ বাবে তেখেতসকলে মনিটৰিং কৰিব, এই আশা ৰাখি মোচনটো মই উইথড্ৰ কৰিছোঁ। মইতো কৈছোঁ এইটো যাব নেকি, যেনে নাম কৈছোঁ এতিয়া সদনৰ প্ৰস্তাৱটো উঠাই ল'লে এতিয়া প্ৰশ্নটো হ'ল যে প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰাত সদনৰ সন্মতি আছেনে? যিসকলে সপক্ষে আছে কওক হয়, যিসকল বিপক্ষে আছে কওক নহয়। মই ভাবোঁ হয়ৰ সপক্ষে প্ৰস্তাৱটো প্ৰত্যাহাৰ কৰা হ'ল। এতিয়া আমাৰ কিছু ঘটনা আছে। ৰাজহুৱা হিচাপসমূহৰ সমিতিলৈ নিৰ্বাচিত হ'ব লগা সদস্যৰ সংখ্যা আৰু আবেদনকাৰী প্ৰাৰ্থীৰ সংখ্যা সম সংখ্যক হোৱা হেতুকে মই শ্ৰী বিজয় মালাকাৰক কমিটিৰ বাকী থকা কাৰ্যৰ সদস্য হিচাপে সৰ্বসন্মতভাৱে নিৰ্বাচিত হোৱা বুলি ঘোষণা কৰিলোঁ। ইয়াৰ পিছত অসম বিধানসভাৰ প্ৰাক্কলন কমিটিৰ সাময়িকভাৱে খালী হোৱা সদস্য পদটো একল সংক্ৰমণীয় ভোটেৰে আনুপাতিক প্ৰতিনিধিত্ব নীতি অনুসৰি শ্ৰীকৃষ্ণ কমল তাঁতীক প্ৰাক্কলন সমিতিৰ সদস্য নিৰ্বাচিত হোৱা বুলি ঘোষণা কৰিলোঁ। তেখেতে সমিতিৰ কাৰ্যকালত বাকী থকা সময়ছোৱাৰ বাবে তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ কাৰ্যনিৰ্বাহ কৰিব। ৰাজহুৱা উদ্যোগসমূহৰ সমিতিলৈ নিৰ্বাচিত হ'ব লগা সদস্যৰ সংখ্যা আৰু আবেদনকাৰী প্ৰাৰ্থীৰ সংখ্যা সম সংখ্যক হোৱা হেতুকে মই মাননীয় সদস্য শ্ৰী প্ৰমোদ বৰঠাকুৰক সমিতিৰ বাকী থকা কাৰ্যকালৰ সদস্য হিচাপে সৰ্বসন্মতভাৱে নিৰ্বাচিত হোৱা বুলি ঘোষণা কৰিলোঁ। অসম বিধানসভাৰ অন্যান্য পিছপৰা শ্ৰেণী আৰু অধিক অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ কমিটিলৈ নিৰ্বাচিত হ'ব লগা সদস্যৰ সংখ্যা আৰু আবেদনকাৰী প্ৰাৰ্থীৰ সংখ্যা সম সংখ্যক হোৱা হেতুকে মই মাননীয় সদস্য শ্ৰী সঞ্জয় কিষাণ ডাঙৰীয়াক অন্যান্য পিছপৰা শ্ৰেণী আৰু অধিক অন্যান্য পিছপৰা শ্ৰেণীসমূহৰ কল্যাণ সমিতিৰ বাকী থকা কাৰ্যকালৰ সদস্য হিচাপে সৰ্বসন্মতভাৱে নিৰ্বাচিত হোৱা বুলি ঘোষণা কৰিলোঁ। মই এতিয়া বড়োলেণ্ড বিশ্ববিদ্যালয়ৰ কৰ্তলৈ সদস্য নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিবলৈ লৈছোঁ। পদ আৰু প্ৰাৰ্থীৰ সংখ্যা একে হোৱাত 7 গৰাকী প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয়। এই বিশ্ববিদ্যালয়ৰ কৰ্তলৈ নিৰ্বাচিত হোৱা নিম্নলিখিত মাননীয় সদস্য 7 গৰাকীৰ নাম ঘোষণা কৰা হ'ল: শ্ৰী অজয় কুমাৰ ৰায়, শ্ৰী গোবিন্দ বসুমতাৰী, শ্ৰী জলেন দৈমাৰী, শ্ৰী জিৰণ বসুমতাৰী, শ্ৰী জাকিৰ হুছেইন সিকদাৰ, শ্ৰী যাদৱ স্বৰ্গীয়াৰী, শ্ৰী আমিনুল ইছলাম। মই এতিয়া কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় পৰিচালনা পৰিষদলৈ সদস্য নিৰ্বাচনৰ ফলাফল ঘোষণা কৰিবলৈ লৈছোঁ। পদ আৰু প্ৰাৰ্থীৰ সংখ্যা একে হোৱাত 2 গৰাকী প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হয়। এই বিশ্ববিদ্যালয়ৰ পৰিচালনা পৰিষদলৈ নিৰ্বাচিত হোৱা নিম্নলিখিত মাননীয় সদস্য 2 গৰাকীৰ নাম ঘোষণা কৰা হ'ল: শ্ৰী ৰূপক শৰ্মা আৰু শ্ৰী ধৰ্মেশ্বৰ কোঁৱৰ। মাননীয় সদস্যসকল নিশ্চয় অৱগত যে বিগত 5 মাৰ্চ তাৰিখে মাননীয় মন্ত্ৰী শ্ৰী অশোক সিংঘলৰ বিৰুদ্ধে কিছু অভিযোগ উত্থাপন কৰি মাননীয় বিৰোধী দলৰ দলপতি শ্ৰী দেৱব্ৰত শইকীয়াই ভৎসনা
সূচক প্ৰস্তাৱৰ নিচিনা এখন জাননী প্ৰেৰণ কৰিছিলে। উক্ত জাননীখন কংগ্ৰেছ বিধায়িনী দলৰ সদস্যসকলে সমৰ্থন কৰিছিলে। প্ৰণিধানযোগ্য যে ৰাজ্যখনৰ কোনো মন্ত্ৰী বা সদনৰ কোনো সদস্যৰ বিৰুদ্ধে সদনৰ মজিয়াত কোনো ধৰণৰ অভিযোগ উত্থাপন কৰিব বিচাৰিলে উক্ত অভিযোগটোৰ সৈতে জড়িত কৰিব খোজা মন্ত্ৰী বা বিধায়কজনৰ পৰা বিষয়টোৰ সন্দৰ্ভত কোনো ধৰণৰ বুজ নোলোৱাকৈ এনে বিষয় সদনত উত্থাপন কৰাটো নীতি বিৰুদ্ধ। অৱশ্যে বিগত 5 মাৰ্চ তাৰিখে বিষয়টো সদনত উত্থাপিত হ'ল আৰু বিষয়টোৰ সম্পৰ্কত মতামত দাঙি ধৰিবলৈ মই জাননী প্ৰেৰণ কৰিবলৈ মন্ত্ৰীজনক জাননী প্ৰেৰণ কৰিবলৈ আমাৰ কাৰ্যালয়ক নিৰ্দেশ প্ৰদান কৰোঁ। এই সন্দৰ্ভত মন্ত্ৰীৰ মতামত ইতিমধ্যে লাভ কৰা হৈছে। মাননীয় মন্ত্ৰী শ্ৰী অশোক সিংহল ডাঙৰীয়াই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ প্ৰৱৰ্তন কৰা কৃষ্টি সভ্যতাৰ চানেকি ভাওনাৰ সন্দৰ্ভত বিৰূপ মন্তব্য কৰা বুলি উত্থাপিত হোৱা অভিযোগ প্ৰত্যাখ্যান কৰিছে। মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়াই তেখেতৰ অভিযোগৰ সমৰ্থনত কোনো ধৰণৰ প্ৰমাণিত নথি অথবা তথ্য সংলগ্ন কৰা নাছিল আৰু সংবাদ প্ৰতিষ্ঠানৰ দ্বাৰা প্ৰকাশিত বাতৰিক ভিত্তি কৰি ইয়াৰ সত্যতা চালি জাৰি নচোৱাকৈ অভিযোগটো উত্থাপন কৰিছিল। এটা সম্প্ৰদায় একাংশ নাগৰিকৰ বিৰুদ্ধে মন্তব্য কৰাৰ অভিযোগ সন্দৰ্ভত মন্ত্ৰীগৰাকীয়ে কয় যে তেখেতৰ বক্তব্য সমগ্ৰ সম্প্ৰদায় অঞ্চলটোৰ সমগ্ৰ নাগৰিকৰ বিৰুদ্ধে নাছিল আৰু সেই সম্প্ৰদায়ৰ ব্যক্তি নাগৰিকসকলে তেওঁলোকৰ উৎসৱ পাৰ্বণত আমাৰ যুৱকসকলক ভাগ ল'বলৈ অনুমতি প্ৰদান কৰা নকৰাৰ সম্পৰ্কতহে আছিল। মাননীয় সদস্যসকল, এগৰাকী মন্ত্ৰীৰ ওপৰত ন্যস্ত চৰকাৰী দায়িত্বত ভুল ত্ৰুটি পৰিলক্ষিত হ'লেহে তেখেতৰ বিৰুদ্ধে ভৰ্ৎসনা প্ৰস্তাৱ উত্থাপন কৰিব পৰা যায়। তাৰোপৰি তেখেতৰ বিৰুদ্ধে উত্থাপিত অভিযোগ সদনৰ মজিয়াত সংঘটিত হোৱা নাছিল আৰু সদনৰ বাহিৰতহে সংঘটিত হোৱা এক ঘটনা আছিল। উত্থাপিত অভিযোগটো সম্পূৰ্ণ ব্যক্তিকেন্দ্ৰিক হ'ব পাৰে, কিন্তু ভৰ্ৎসনা প্ৰস্তাৱ উপযোগী নহয়। এনে পৰিপ্ৰেক্ষিতত মই জাননীখন অগ্ৰাহ্য কৰিলোঁ। মাননীয় সদস্যসকল, মই মাননীয় বিৰোধী দলৰ দলপতি তথা আন 16 গৰাকী সদস্যৰ পৰা মাননীয় মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে বিশেষাধিকাৰ ভংগৰ এখন জাননী লাভ কৰিছিলোঁ। জাননীখনত মাননীয় মুখ্যমন্ত্ৰীয়ে অধ্যক্ষৰ উদ্যোগ শিতানৰ আলোচনাৰ উত্তৰ প্ৰদান কৰাৰ সময়ত অৱলোকন কৰি কোৱা কিছু প্ৰসংগই বিশেষাধিকাৰ ভংগ কৰিছে বুলি উল্লেখ কৰিছে। মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়াই সদনত বিশেষাধিকাৰ ভংগৰ প্ৰস্তাৱ উত্থাপন কৰাৰ অনুমতি প্ৰদান কৰিবলৈ মোক অনুৰোধ জনাইছিল। মাননীয় সদস্যসকল, বিশেষাধিকাৰ ভংগৰ প্ৰশ্নটো তেতিয়াই উত্থাপন হয় যদি কোনো এগৰাকী মন্ত্ৰীয়ে সম্পূৰ্ণ জ্ঞাতসাৰে ইচ্ছাকৃতভাৱে সদনত ভুল পথে পৰিচালনা কৰিবৰ বাবে বিবৃতি প্ৰদান কৰে। সেই হেতুকে এগৰাকী মন্ত্ৰীয়ে প্ৰদান কৰা মন্তব্যে সকলো ক্ষেত্ৰত বিশেষাধিকাৰ ভংগ কৰাটো নুবুজায়। মাননীয় বিৰোধী দলৰ দলপতিয়ে তেখেতৰ জাননীখনত মুখ্যমন্ত্ৰীয়ে বিশেষাধিকাৰ ভংগ কৰা বুলি কোনো প্ৰত্যয়নযোগ্য ব্যাখ্যা আগবঢ়াব পৰা নাই। যদি মাননীয় বিৰোধী দলৰ দলপতি গৰাকীয়ে মাননীয় মুখ্যমন্ত্ৰীয়ে অধ্যক্ষৰ উদ্যোগ শিতানত আলোচনা কালত অৱলোকন কৰি কোৱা কথাখিনিত একমত নাছিল, তেতিয়াহ'লে তাৰ প্ৰতিবিধানত যুক্তি উত্থাপন কৰিবলৈ বিধানসভাৰ প্ৰক্ৰিয়া আৰু কাৰ্য পৰিচালনা নিয়মাৱলীত অলেখ প্ৰৱকাশ আছিল। সেয়েহে মই জাননীখন গ্ৰহণযোগ্যতা নাকচ কৰিছোঁ। মাননীয় সদস্যসকল, মই মাননীয় বিৰোধী দলৰ দলপতি শ্ৰী দেৱব্ৰত শইকীয়াৰ পৰা সংযুক্ত প্ৰতিযোগিতামূলক পৰীক্ষাত উত্থাপিত ভ্ৰষ্টাচাৰৰ অভিযোগৰ তদন্ত কৰিবলৈ গঠিত এজনীয়া তদন্ত আয়োগৰ প্ৰতিবেদনৰ সন্দৰ্ভত বিধানসভাৰ নিয়মাৱলীৰ নিয়ম 50ৰ অধীনত অনুষ্ঠিত হোৱা আলোচনাত কালছোৱাত মাননীয় মুখ্যমন্ত্ৰীয়ে অশুদ্ধ তথ্য প্ৰদান কৰি বিশেষাধিকাৰ ভংগ কৰা বুলি এখন জাননী লাভ কৰিছিলোঁ। মাননীয় সদস্যসকল, এজন মন্ত্ৰী বা সদস্যই সদনত প্ৰদান কৰা অশুদ্ধ অথবা অসত্য তথ্যই সকলো ক্ষেত্ৰতে সততে সদনক ভুল পথে পৰিচালনা কৰা বুলি গণ্য কৰা নাযায়, কিয়নো তেনেকুৱা অসত্য তথ্যৰ শুধৰণি কৰাৰ প্ৰতিবিধান আছে। ইচ্ছাকৃতভাৱে সম্পূৰ্ণ জ্ঞাতসাৰে সদনত অশুদ্ধ অথবা অসত্য বিবৃতি প্ৰদান কৰা বুলি প্ৰমাণ কৰিব পাৰিলেহে সদনত অৱমাননা কৰা বা বিশেষাধিকাৰ ভংগ কৰা বুলি গণ্য কৰা হয়। সাম্প্ৰতিক ঘটনাটো ন্যায়াধীশ বি কে শৰ্মা তদন্ত আয়োগৰ সন্দৰ্ভত নিয়ম 50ৰ আওতাত অনুষ্ঠিত হোৱা আলোচনাৰ কালছোৱাত মুখ্যমন্ত্ৰীৰ দ্বাৰা বিতৰ্কিত তথ্য যোগান সম্পৰ্কে মাননীয় সদস্যসকল অৱগত যে ন্যায়াধীশ শৰ্মা আয়োগৰ সেই প্ৰতিবেদনখন 17 ফেব্ৰুৱাৰী 2025 তাৰিখে সদনত দাখিল কৰা হৈছিল। সদনত ভুল আৰু অসত্য তথ্য প্ৰদান কৰা সদস্য বা মন্ত্ৰীগৰাকীয়ে
নিশ্চয় বুজি পায় যে তেখেতে কোৱা কথাখিনি ইতিমধ্যে সদনত উপলব্ধ কৰা প্ৰতিবেদনত নাই বুলি আন সদস্যসকলে আঙুলিয়াই দিব পাৰে। সেয়েহে সম্পূৰ্ণ জ্ঞাত সাৰি ইচ্ছাকৃতভাৱে আৰু জানি বুজি প্ৰতিবেদন উপলব্ধ নোহোৱা কথা উদ্ধৃত কৰি সদনক ভুল প্ৰতিপাৰ্চনা কৰা বুলি গণ্য কৰাটো যথোচিত নহ'ব। কোনো মন্ত্ৰী বা সদস্যই অজানিতে তেখেতসকলে কোৱা কথাখিনি ৰাজহুৱা ডমেনত ইতিমধ্যে উপলব্ধ হোৱা কোনো নথিত উল্লেখ আছে বুলি প্ৰকাশ কৰিলে এনে ঘটনাক বিচাৰযোগ্য ভংগৰ দৃষ্টিত গণ্য কৰিলে সদনৰ গৰিমা লাঘৱ হোৱাৰ আশংকা কৰা যায়। ভুল বুজাবুজি বা আন কোনো আনুষংগিক কাৰণত এনেধৰণৰ অশুদ্ধ বা অসত্য তথ্য অৱতাৰণা ঘটনা হ'ব পাৰে। সেয়েহে মই এই জাননীখন অগ্ৰাহ্য কৰিলো। আপত্তিটো নাই, ঠিকে আছে। মাননীয় সদস্যসকল, আপুনি ৰুলিং দিছে স্যাৰ, মানিব লাগে, মানি লৈছো। কিন্তু স্যাৰ মন্ত্ৰীয়ে পঢ়িয়ে আহিছিলে স্যাৰ গোটেই কথাখিনি। ঠিক আছে। মাননীয় সদস্যসকল, অতি দুখ আৰু বেদনাসিক্ত হৃদয়েৰে মই কালি সদনৰ ভিতৰে বাহিৰে সংঘটিত হোৱা অতি দুৰ্ভাগ্যজনক কিছু ঘটনাৰ বিষয়ে দুআষাৰ ব্যক্ত কৰিব বিচাৰিছো। মাননীয় সদন, আমি সকলো অসমৰ কোটি কোটি জনতাক প্ৰতিনিধিত্ব কৰা একোজন জনপ্ৰতিনিধি আৰু এই সদন শত কোটি জনতাৰ আশা ভৰসাৰ একমাত্ৰ পুণ্যস্থল অথবা গণতান্ত্ৰিক প্ৰমূল্যবোধৰ উপাসনাস্থলী। অসমৰ প্ৰতিগৰাকী জনতাই নিৰ্বাচিত কৰি দিয়া জনপ্ৰতিনিধিজনৰ জৰিয়তে তেওঁবিলাকৰ সামাজিক সমস্যাসমূহ সদনৰ মজিয়াত চৰকাৰৰ আগত দাঙি ধৰি আশু সমাধান আশাৰে বাট চাই ৰয়। আমি সকলোৱে অৱগত যে গণতান্ত্ৰিক প্ৰক্ৰিয়াত সদনৰ মান হৈছে সৰ্বোচ্চ আৰু বিশেষ উচ্চ গৰিমা বিশিষ্ট। সদন সুনিৰ্দিষ্ট নিয়ম আৰু পৰম্পৰাৰে পৰিচালিত হয়। সদনৰ সদস্যসকলৰ আচৰণ সন্দৰ্ভত সদনৰ নিয়মাৱলীৰ নিয়মত সুনিৰ্দিষ্টকে উল্লেখ কৰা আছে। এইটো অনস্বীকাৰ্য যে সদনৰ সদস্যসকলৰ আচৰণে সদনৰ গুণগত মান নিৰ্ধাৰণ কৰে। সদন পৰিচালনাৰ নীতি নিয়ম সমাজৰ সকলো পৰ্যায়ৰ অনুষ্ঠানতকৈ পৃথক আৰু সৰ্বোচ্চ মানদণ্ডৰ। শতবৰ্ষৰ ফালে বিৰাজমান হোৱা অসম বিধানসভাৰ এক উচ্চ গৰিমাময়ী সোণোৱালী ইতিহাস আৰু সুনাম আছে আৰু মোৰ বিশ্বাস মোৰ দৰে সকলোৱে সদনৰ এনে সুনাম অক্ষুণ্ণ ৰখাটো কামনা কৰে। কিন্তু বিগত কিছুদিনত ঘাইকৈ কালি যি ঘটনা সংঘটিত হ'ল, যাৰ পৰিণতিত সদন পৰিচালনাৰ বাবে অগ্ৰসৰ হোৱা মাননীয় উপাধ্যক্ষ ডাঙৰীয়া এক অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হৈ আঘাতপ্ৰাপ্ত হ'বলগীয়া হ'ল, যি অত্যন্ত দুৰ্ভাগ্যজনক। জনপ্ৰতিনিধিৰ এনে আচৰণে সদনৰ গৰিমাত আঘাত হানিলে আৰু আমি সকলোৱে সদনৰ সুনাম ৰক্ষা কৰাত ব্যৰ্থ হলো যেন বোধ হয়। সদন পৰিচালনাৰ ক্ষেত্ৰত অধ্যক্ষ উপাধ্যক্ষকে আদি কৰি নিৰ্বাচিত সভাপতি মণ্ডলীয়ে সবাতোকৈ গুৰুত্বপূৰ্ণ ভূমিকা প্ৰদান কৰে। অধ্যক্ষ উপাধ্যক্ষকে আদি কৰি নিৰ্বাচিত সভাপতি মণ্ডলীৰ উপস্থিতি অবিহনে সদনৰ কাম কাজ পৰিচালনা কৰাটো সম্ভৱপৰ নহয়। কিন্তু কালিৰ ঘটনাত অধ্যক্ষ আৰু উপাধ্যক্ষৰ সদনৰ প্ৰৱেশৰ বাট ৰুদ্ধ কৰি যি পৰিৱেশৰ সৃষ্টি কৰা হ'ল, ই এক সম্পূৰ্ণ অশোভনীয় অসাংবিধানিক তথা সদন পৰিচালনা নিয়মাৱলীৰ নিয়মৰ পৰিপন্থী এক নজিৰবিহীন ঘটনা হিচাপে প্ৰতিষ্ঠিত হ'ল। মাননীয় সদস্যসকল, কালি দিনটোত সদনত বহুকেইখন গুৰুত্বপূৰ্ণ বিধেয়ককে ধৰি বহু গুৰুত্বপূৰ্ণ কাৰ্যসূচী সম্পন্ন হ'ল। কিন্তু সকলো ইতিবাচক কাৰ্যক তল পেলাই কালি সদনৰ ভিতৰে বাহিৰে সংঘটিত হোৱা ঘটনাসমূহে আগস্থান লাভ কৰিলে, সৰ্বত্ৰ চৰ্চা লাভ কৰিলে। আমি সকলোৱে আমাৰ আচৰণৰ এই পবিত্ৰ উপাসনাস্থলীক নিন্দিত কৰি তুলিলো। সদনৰ ভিতৰত সংঘটিত হোৱা এটা দুৰ্ভাগ্যজনক ঘটনাৰ আছিলাৰে সংঘটিত হোৱা এই আচৰণে জনসাধাৰণক হতচকিত কৰি তুলিলে। মই ব্যক্তিগতভাৱে অনুভৱ কৰোঁ যে এজনে কৰা এটা কাৰ্যক ভুল বুলি জানিও তাৰ প্ৰতিকাৰ স্বৰূপে সেই ভুলৰ পুনৰাবৃত্তি কৰা কাৰ্যহে অধিক গুৰুতৰ বা দৃষ্টকেতু হয়। উপাসনাস্থলী সমূহতো প্ৰৱেশ কৰোঁতে যেনেদৰে জোতা চেণ্ডেলকে আদি কৰি বিভিন্ন বৰ্জনীয় সামগ্ৰীসমূহ পৰিত্যাগ কৰি পবিত্ৰ মনেৰে প্ৰৱেশ কৰা হয়, ঠিক তেনেদৰে গণতন্ত্ৰৰ এই পৰিৱেশ পবিত্ৰস্থলীত সদনৰ সহজত প্ৰৱেশ কৰোঁতে নিৰ্দিষ্ট নীতি নিয়ম পালন কৰি পবিত্ৰতাৰে প্ৰৱেশ কৰা উচিত। তাৰ বিপৰীতে জেওৰা, লাঠি আদিৰ দৰে অনাকাংক্ষিক পৰিৱেশৰ সৃষ্টি কৰিব পৰা সামগ্ৰী লৈ প্ৰৱেশ কৰাটো কিমান সমীচীন সেইটো আমি সকলোৱে বিবেচনা কৰা উচিত।
জনগণে আমাক তেওঁবিলাকৰ সমস্যাসমূহ সফলভাৱে উত্থাপন কৰিবলৈ নিৰ্বাচিত কৰি পঠিয়াইছে। সদনলৈ প্ৰৱেশ কৰা বাধৰুদ্ধ কৰি সদনৰ কাম কাজ অচল কৰি জনগণে নিজ সমস্যাসমূহ উত্থাপন কৰিবলৈ নিৰ্বাচিত কৰি পঠোৱা জনপ্ৰতিনিধিক তেওঁলোকৰ সমস্যাসমূহ উত্থাপন কৰাৰ পৰা বঞ্চিত কৰাটো কিমান সমীচীন সেই প্ৰশ্নটো মই মাননীয় সদস্যসকলৰ ওপৰত এৰিলো। মাননীয় সদন অধ্যক্ষৰ এই আসন নীতি নিয়মেৰে পৰিবেষ্টিত আৰু পৰিচালিত। এই আসনে সদনৰ কাম কাজ সুচাৰুৰূপে নিৰ্দিষ্ট নিয়মৰ ভিতৰত সম্পন্ন হোৱাটো সুনিশ্চিত কৰে। দেখাত কেতিয়াবা এই আসনৰ নিৰ্দেশ একপক্ষীয় যেন লাগিলেও প্ৰকৃতাৰ্থ তেনেকুৱা নহয়। সকলো দিশ চালি জাৰি চাই এক সিদ্ধান্ত প্ৰদান কৰোঁতে কোনো এজন অসন্তুষ্ট হোৱাটো অস্বাভাৱিক নহয়। কিন্তু সেইবুলি এই আসনৰ মৰ্যাদা প্ৰশ্ন কৰাটো সমীচীন নহয়। কালি সংঘটিত হোৱা ঘটনাই সদনৰ মান মৰ্যাদা গৰিমা তথা সুনামত আঘাত হানি এক মচিব নোৱাৰা যি অশুভ পৰম্পৰাক সৃষ্টি কৰিলে তাৰ বাবে এই সদনৰ সমূহ সদস্যৰ হৈ ৰাজ্যখনৰ কোটি কোটি জনগণৰ ওচৰত মই ক্ষমা বিচাৰিলো। অনাগত দিনসমূহত নিয়মাৱলীত সন্নিৱিষ্ট সদাচাৰপূৰ্ণ আচৰণ প্ৰদৰ্শনেৰে সদনৰ কাম কাজ পৰিচালনা কৰাত সহযোগ কৰি জনগণৰ সমস্যাসমূহৰ আশু সমাধানৰ অংশীদাৰ হ'বলৈ সকলো মাননীয় সদস্যকে আহ্বান জনালো। মই পুনৰবাৰ কোনো অনাহুত দুৰ্ভাগ্যজনক ঘটনাৰ পুনৰাবৃত্তি নঘটাৰ কামনা কৰি আমাক নিৰ্বাচিত কৰি পঠোৱা ৰাইজক আশ্বস্ত কৰা আচৰণ প্ৰদৰ্শনৰ বাবে সকলোকে আহ্বান জনালো। মাননীয় সদস্যসকল, সদনৰ চৌহদত মাননীয় সদস্য শ্ৰী নুৰুল হুদাকে আদি কৰি একাংশ সদস্যই মাননীয় উপাধ্যক্ষ মহোদয়ক শাৰীৰিকভাৱে অপদস্থ কৰাৰ অভিযোগ উত্থাপন হৈছে। এই বিষয়টোৰ গুৰুত্বৰ প্ৰতি লক্ষ্য ৰাখি মই বিষয়টো পৰীক্ষা তথা তদন্তৰ বাবে বিধানসভাৰ বিশেষাধিকাৰ কমিটিলৈ প্ৰেৰণ কৰিলো। পৰৱৰ্তী অধিৱেশনত সমিতিয়ে এই সন্দৰ্ভত প্ৰতিবেদন দাখিল কৰিব। বিষয়টোৰ লগত মাননীয় উপাধ্যক্ষ তথা বিশেষাধিকাৰ সমিতিৰ সভাপতিৰ নামো জড়িত হৈ পৰাত এক সম্পূৰ্ণ নিৰপেক্ষ তদন্তৰ স্বাৰ্থত উক্ত ঘটনাটোৰ অনুসন্ধানৰ কালছোৱাত সমিতিৰ সভাপতিত্বৰ দায়িত্ব সমিতিৰ আন এজন সদস্যক অৰ্পণ কৰা হ'ব। সন্মানীয় সদন, যোৱা 17 ফেব্ৰুৱাৰী তাৰিখে কোকৰাঝাৰ জিলাৰ বড়োলেণ্ড পৰিষদীয় বিধানসভা ভৱনত অসমৰ মহামান্য ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য ডাঙৰীয়াৰ অভিভাষণেৰে আৰম্ভ হোৱা বাজেট অধিৱেশন 15 দিনীয়া চৰকাৰী তথা বেচৰকাৰী কাৰ্যসূচীৰে সম্পূৰ্ণ হোৱাৰ অন্তত আজি সামৰণি পৰিল। মাননীয় সদস্যসকল, এইবাৰৰ অধিৱেশনত কিছু উল্লেখযোগ্য দিশৰ প্ৰতিফলন ঘটিল। বিধানসভাৰ ইতিহাসত সৰ্বপ্ৰথমবাৰৰ বাবে মূল অধিৱেশন কক্ষৰ বাহিৰত অৰ্থাৎ কোকৰাঝাৰস্থিত BTC বিধানসভাৰ সভাকক্ষত সম্পূৰ্ণ বিধি ব্যৱস্থাৰ মাজেৰে অধিৱেশনখন প্ৰথম দিনাৰ কাৰ্যসূচী অতি মসৃণভাৱে সম্পাদিত হ'ল। গণতান্ত্ৰিক প্ৰমূল্যবোধৰ চানিকি দাঙি ধৰি মহামান্য ৰাজ্যপাল অভিভাষণৰ কালছোৱাত কোনো ধৰণৰ হুলস্থুলীয়া পৰিৱেশ সৃষ্টি কৰাৰ পৰা বিৰত থাকি ৰাজ্যপাল ডাঙৰীয়াক সুচাৰুৰূপে অভিভাষণ সম্পূৰ্ণ কৰাত পূৰ্ণ সহযোগিতা আগবঢ়াই মাননীয় সদস্যসকলে যি এটা সুস্থ পৰম্পৰা সৃষ্টি কৰিলে তাৰ বাবে বিধানসভাৰ প্ৰতিগৰাকী সদস্যই ধন্যবাদৰ পাত্ৰ। মই আশা কৰোঁ অনাগত দিনবোৰতো এনে সুস্থ আৰু ইতিবাচক পৰম্পৰা আমাৰ সদনত এক চিৰস্থায়ী বিধিৰূপে প্ৰতিষ্ঠিত হওক। এইবাৰৰ অধিৱেশনত আন এক উল্লেখনীয় দিশ হ'ল এগৰাকী মহিলাই বিত্তমন্ত্ৰীৰ দৰে গধুৰ দায়িত্বভাৰ গ্ৰহণ কৰি চলিত পঞ্চদশ বিধানসভাত একেৰাহে পঞ্চমবাৰলৈ ৰাজ্যখনৰ বাজেট দাখিল কৰাটো। এগৰাকী মহিলাই বিত্তমন্ত্ৰী হিচাপে বিধানসভাত একেৰাহে পঞ্চমবাৰলৈ চৰকাৰৰ বিত্তীয় বাজেট দাখিল কৰাটো অসম বিধানসভাৰ ইতিহাসত সৰ্বপ্ৰথম অথবা বিৰল। মই আশা কৰোঁ ৰাজ্যখনৰ নাৰী শক্তিৰ ক্ৰমবৰ্ধমান উত্থানৰ এই সন্ধিক্ষণত এনে কাৰ্যই এক ইতিবাচক বাৰ্তা প্ৰেৰণ কৰাৰ লগতে নাৰী শক্তিৰ জাগৰণত অধিক অনুপ্ৰেৰণা যোগাব। এই অধিৱেশনৰ কালছোৱাত 5খন নতুন বিধেয়ককে ধৰি সৰ্বমুঠ 27খন গুৰুত্বপূৰ্ণ বিধেয়কৰ লগতে অসম বিনিয়োজন নং 1 বিধেয়ক 2025 আৰু অসম বিনিয়োজন নং 2 বিধেয়ক 2025 পাৰিত কৰা হয়। তদুপৰি 5খন বেচৰকাৰী বিধেয়ক সদনত উত্থাপন কৰা হয়। বিধানসভাৰ নিয়মাৱলীৰ বিভিন্ন প্ৰক্ৰিয়াৰ আওতাত ৰাজ্যখনৰ জ্বলন্ত সমস্যাসমূহকে ধৰি ভালেমান গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰা হয়।
অধ্যক্ষৰ আসনৰ পৰা বিধানসভাৰ সমূহ সদস্যৰ হৈ অসমীয়া ভাষাক ধ্ৰুপদী ভাষাৰ মান্যতা প্ৰদানৰ প্ৰসংগ উত্থাপন কৰি বিষয়টোৰ লগত জড়িত ভাৰতৰ প্ৰধানমন্ত্ৰীকে আদি কৰি সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰা হয়। লগতে এই আসনৰ পৰা এইবাৰ ৰাজ্যখনৰ বিভিন্ন বিষয়ত পাৰদৰ্শিতাৰ সন্মান কৰি অনা তথা বঁটাৰে বিবেচিত ব্যক্তিসকললৈ অভিনন্দন জনাই এক প্ৰসংগ উত্থাপন কৰা হয়। এই অধিৱেশনৰ সমাপনৰ মুহূৰ্তত সদনৰ কাম কাজ সুকলমে পৰিচালনা কৰাৰ ক্ষেত্ৰত আগবঢ়োৱা সহযোগিতাৰ বাবে মাননীয় মুখ্যমন্ত্ৰীকে প্ৰমুখ কৰি মন্ত্ৰী পৰিষদৰ সকলো মাননীয় সদস্য, বিধানসভাৰ মাননীয় উপাধ্যক্ষ, বিৰোধী দলৰ দলপতিকে ধৰি সদনৰ সকলো মাননীয় সদস্যলৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিলোঁ। কোকৰাঝাৰৰ অনুষ্ঠিত বিধানসভা অধিৱেশনৰ প্ৰথম দিনৰ বৈঠকত অতি সুচাৰুৰূপে সম্পন্ন হোৱাত সৰ্বতো প্ৰকাৰে সহায় সহযোগিতা আগবঢ়োৱাৰ বাবে বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য শ্ৰী প্ৰমোদ বড়ো ডাঙৰীয়া, বিটিচি বিধানসভাৰ অধ্যক্ষ শ্ৰী কাতিৰাম বড়ো ডাঙৰীয়াৰ উপৰিও বিটিচিৰ বিধানসভাৰ উপাধ্যক্ষ তথা সমূহ সদস্যৰ লগতে বিটিচি প্ৰশাসন, বিটিচি বিধানসভা সচিবালয় আৰু কোকৰাঝাৰ জিলা প্ৰশাসন তথা আৰক্ষী প্ৰশাসনৰ সকলো বিষয়া কৰ্মচাৰীলৈ পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিলোঁ। ইয়াৰ লগতে অসমৰ মুখ্য সচিব, আৰক্ষী সঞ্চালক প্ৰধানকে ধৰি বিধানসভা অধিৱেশনৰ লগত জড়িত চৰকাৰী বিষয়া কৰ্মচাৰীসকলৰ লগতে বিধানসভা সচিবালয়ৰ সচিব তথা বিষয়া কৰ্মচাৰী, প্ৰচাৰ মাধ্যমৰ বন্ধুসকলকে আদি কৰি সকলো পক্ষলৈকে মই ধন্যবাদ জ্ঞাপন কৰি আগন্তুক ঈদ উল ফিতৰ, ৰঙালী বিহু তথা ৰংজালী বৈশাগু, দেউৰী বিহু আৰু গুড ফ্ৰাইডে উপলক্ষে আগতীয়াকৈ আন্তৰিক শুভেচ্ছা জনাই মোৰ বক্তব্য সামৰণি মাৰিলোঁ। সদন অনিৰ্দিষ্ট কাললৈ স্থগিত ৰখা হ'ল। Yeah.